चेम्बाराव फैदो। आच्छा मिस्टार रन्जित, नोंथांमोननि जुलि जानाया बेसेबां बोसोर जाखो? बोसोरनै जाबाय सार। दुखु गोनां बाथ्रा। निलिमानाव गथ' बानायनि जेबो लक्षणखौनो मोननाय जायाखिसै। इयुनाव नोंसोर गथ' मोननांगौआ एसे गोब्राब। एक्सक्यूज मी डक्टर डिबर। माबाफोर बुंनोबा बुंदो। মাননীয় অধ্যক্ষ মহোদয়, question number 61, Honorable Minister. माननीय अध्यक्ष महोदय, उत्तर सदन मजियात रखा। Supplementary. माननीय अध्यक्ष महोदय, आमार जेटु उत्तर पाइछु এই উত্তরটোৱে এটা সন্দেহৰ সৃষ্টি কৰিছে। তাত উত্তৰ দিছে আমাৰ মন্ত্ৰী মহোদয়ে যে টোটাল লাষ্ট 3 ইয়ার্সে 1307.69 লাখ রেভিনিউ জেনারেশন হয়েছে, কিন্তু কিমান ল্যান্ডৰ এগেইনষ্টত লিজ দি এই পইচাটো পাইছে এইটো ক্লিয়াৰ কৰা নাই। নাম্বাৰ 1। নাম্বাৰ 2, কোন কোন ডিস্ট্রিক্টর ল্যান্ডগুলি লিজ দিছে, কারণ ল্যান্ড তো আমার গুৱাহাটীৰ ল্যান্ড আৰু বৰপেটাৰ ল্যান্ড একেই নহ'ব বলো, তো এই কারণে এইটো স্পেসিফাই কৰা নাই। আনসারটোৱে অলপ এটা সন্দেহ সৃষ্টি কৰিছে। এইটো ডিস্ট্রিক্ট ওয়াইজ এটা ক্লিয়াৰ কৰিব লাগে, কোন কোন ডিস্ট্রিক্টৰ কিমান ল্যান্ড লিজ দিছে। নাম্বাৰ 1 মোৰ সাপ্লিমেন্টারি। Honorable Minister. अध्यक्ष महोदय, आमार उत्तरটো আমি দিছো যে আমাৰ ASCCৰ ফালৰ পৰা এইটো এতিয়া নহয়, আগৰ চৰকাৰৰ দিনত মানে আমাৰ ASCC যিটো হেডকোৱাৰ্টাৰ, তো তাত কিবা সিনেমা হল কিবা ইত্যাদি কিবা কিবি বনাইছে, তাৰ পৰাহে আচলতে ভাড়াটো আমি একাকো লিজত দিয়া নাই। হলটো আমাৰ চৰকাৰৰে, ASCCৰে হলটো, গতিকে তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা কৰা হৈছে। কিন্তু মাটি তেনেকৈ কাকো লিজত দিয়া হোৱা নাই এতিয়ালৈকে। আমাৰ আমগুৰিত এটা মাটি লিজত আগৰ চৰকাৰৰ দিনত দিয়া হৈছিল। এতিয়া  আমাৰ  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 আমাৰ আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ  আমাৰ আমাৰ আমাৰ
আমগুৰিৰ মাটিটো আমি এতিয়া কেঞ্চেল কৰিব দিছোঁ আৰু ঠিক তেনেধৰণে আমগুৰিৰ উপৰিও আৰু আমাৰ কি কয় এইটো শিৱসাগৰত আমাৰ নিজৰ বিল্ডিং হৈছে তাতে আমি ভাড়া দিছোঁ তো তেনেকুৱা ভাড়াহে দিয়া হৈছে লিজত তেনেকৈ মাটি দিয়া হোৱা নাই কিন্তু মই এটা কথা জনাওঁ যে আমাৰ মাটিৰ পৰিমাণটো ইয়াত দিছোঁ গতিকে সেইটো আপোনাক মই কথাখিনি একেলগে জনাই থৈ দিওঁ যে মাটিৰ পৰিমাণটো আমি ইয়াত দিছোঁ আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে বিচাৰিছে যে যিহেতুকে আমাৰ ASCCৰ প্ৰাইম লেণ্ড যিখিনি আছে প্ৰাইম লেণ্ড গোটেই প্ৰাইম লোকেশ্যনত আমাৰ মাটিখিনি আছে গতিকে মাননীয় মুখ্যমন্ত্ৰীয়ে মাজতে আমাক এটা কথা কৈছিল যে এটা আমি যিকোনো এটা থাৰ্ড পাৰ্টি লৈ আমি UI ফ্লোট কৰি আমি এটা এছেছমেণ্ট ৰিপৰ্ট আমি ল'ব বিচাৰিছোঁ যে এই এছেছমেণ্ট ৰিপৰ্টটোৱে আচলতে এই মাটিসমূহ কেনেধৰণে ব্যৱহাৰ কৰা হয় তাৰ কাৰণে আচলতে এটা আমি থাৰ্ড পাৰ্টি ল'ব বিচাৰিছোঁ আৰু ইতিমধ্যে UI ফ্লোট কৰা হ'ব আৰু সেইমতে থাৰ্ড পাৰ্টিয়ে যিটো কথা ক'ব সেইমতে আমি এছেছমেণ্ট যিটো কৰিব বা যি তেওঁলোকে পৰামৰ্শ দিব সেই পৰামৰ্শৰ ভিত্তিত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব Thank you. Second supplementary. Uh, 1043 বিঘা ল্যান্ড ইট অল গোটেই ল্যান্ডখিনি টাউনৰ মাজতে আছে প্ৰাইম লোকেশ্যনত আছে তো এইখিনি কমাৰ্চিয়েল পাৰপাছত ইউজ কৰাৰ যদি ডিচিশ্যন লৈছে তো এইটোত কি গভৰ্ণমেণ্ট ভেলুৱেশ্যনৰ বেছডত PPP মডেলে কৰিব না তাত মাৰ্কেট ভেলু ফাইনেলাইজ কৰাৰ পিছত মোৰ ইণ্টেনশ্যনটো হ'ল যে মোৰ ৰেভিনিউ জেনেৰেশ্যন যদি কৰা যায় তাৰ পৰা কাৰণ বেলেগ কোনো ডিপাৰ্টমেণ্টত ইমান এছেট টাউনৰ মাজত নাই এক্সেপ্ট ট্ৰান্সপোৰ্ট তো এইখিনি প্ৰপাৰ ইউটিলাইজেশ্যনৰ কাৰণে আমাৰ গভৰ্ণমেণ্টে একজেক্টলি যেটো বেংকে যেনেকৈ বেলুৱাৰ 3জন বেলুৱাৰ দি কৰে তেনেকৈ কিবা চিন্তা কৰিছে না গভৰ্ণমেণ্টৰ যিখিনি লেণ্ডৰ বেলু আছে সেইখিনিৰ ওপৰত বেছ কৰি তাত কনষ্ট্ৰাকশ্যন কৰিব এইটো কিবা ডিচিশ্যন আছে নেকি গভৰ্ণমেণ্টৰ যদি আছে হ'ব তেতিয়াহ'লে জনাওক অধ্যক্ষ মহোদয় মই ক'লোঁ ইতিমধ্যে যে আমি কোনোবা এটা প্ৰফেশ্যনেল কোম্পানী আমি UI ফ্লোট কৰিম আমি এতিয়া গতিকে তাতে UI ফ্লোট কৰাৰ পিছত তেওঁলোকে এটা মডেল দিব এই মডেলটো যদি তেওঁলোকে কয় যে PPP মডত হ'ব লাগে PPP মডত হ'ব যদি নহয় বোলে চৰকাৰে লোন লৈ কৰক তেওঁলোকে যদি কয় তো তেনেকুৱা মডত হ'ব গতিকে আমি প্ৰথমতে এই যিটো আমি পাৰ্টিক দিম আমি এতিয়া UI ফ্লোট কৰিম ফ্লোট কৰিলে তাতে অভিয়াছলি ডাঙৰ যিবিলাক প্ৰফেশ্যনেল পাৰ্টি তেওঁলোকে আহিব যেনে বেংকৰ ভেলুৱাৰ নাহে ইয়াত আহিলে প্ৰফেশ্যনেল পাৰ্টি আহিব যেনে ENY আছে যেনে PWC আছে যেনে ডেলইট আছে গতিকে এনেকুৱা ধৰণৰ কোম্পানীবিলাক আছে এনেকুৱা ধৰণৰ মানে যিবিলাক গ্লোবেল কোম্পানী যাৰ তেওঁলোকৰ বিজনেছ নলেজো আছে বা কি মডেলত গ'লে লাভ হয় লোকচান হয় সেইটোও আছে গতিকে আচলতে সেইকাৰণে আমি UI ফ্লোট কৰাৰ পিছত তেওঁলোকৰ এছেছমেণ্টৰ ওপৰত ভিত্তি কৰি আমি এই ব্যৱস্থাখিনি আপুনি কথা যিটো কৈছে আমিও বহুত দিনৰ পৰা বিচাৰি আছোঁ যে এই মাটিখিনি আচলতে ব্যৱহৃত হ'ব লাগে গতিকে এই ক্ষেত্ৰত আমি এই পাৰ্টিটো যিটো পাৰ্টি আমাক এছেছমেণ্ট কৰি দিব সেই এছেছমেণ্টৰ ভিত্তিতে আমি এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ গতিকে আগন্তুক দিনত আমি ভাবোঁ তেনেকৈ আগবাঢ়ি যাব মাজতে যোৱা অধ্যক্ষ ডাঙৰীয়া Thank you. অধ্যক্ষ ডাঙৰীয়া মই আৰু এটা কথা Supplementary আহিব আপুনি ক'বই লাগিব এনে না এইটো ক্ষেত্ৰতে এটা কথা কৈছোঁ যে যোৱাবাৰ আমাৰ ৰূপনগৰত আমাৰ 59 বিঘা মাটি আছে তো 59 বিঘা মাটিত এডভান্টেজ আছামৰ পিছত এটা কানাডিয়ান কোম্পানী আহিছিল আৰু তেওঁলোকে কৈছিল যে তাত JW মেৰিয়ট হোটেল এখন আৰু এটা মাৰ্কেট কমপ্লেক্স তেওঁলোকে কৰিব আৰু ডেভেলপ কৰিব এই কথাখিনি মই এছেম্বলিত কৈছিলোঁ তো কোৱাৰ পিছত ইয়াত ইমান হুলস্থুল হ'ল আৰু তাৰ লৈ পেলাই চিৰিজ হিচাপত টিভিত মানে আলোচনা হ'ল যে অসম চৰকাৰে ট্ৰেন্সপৰ্টৰ মাটি বিক্ৰী কৰিব ওলাইছে গতিকে আমি আল্টিমেটলি কানাডিয়ান যিটো পাৰ্টি আহিলে আমি তেওঁলোকক আমি ৰিফিউজ কৰিব লগা হ'ল Thank you. ৰূপক শৰ্মা অধ্যক্ষ মহোদয় সমগ্ৰ অসমতে যিবোৰ আমাৰ ASTC বাছ আস্থানসমূহত পৰিত্যক্ত অৱস্থাত বহুত বাছ পৰি আছে আনইউজ একেবাৰে তো মোৰ নগাঁৱতো দেখিছোঁ মানে সৰু জেগা একে মাজমজিয়াত বাছ থ'বলৈ জেগাই নাইকিয়া হৈ গৈছে আৰু একেলগে তাত সোমাই আছে দ্বিতীয় অফিচটো
অস্থায়ীভাৱে তাতো গাড়ী ধৰিব নোৱাৰি পেলাই গাড়ী এখনৰ ওপৰত এখনকৈ জাপি থ'বলগীয়া অৱস্থা হৈছে। যেতিয়া ৰেভিনিউ কথা আহিছে যে সমগ্ৰ অসমতে এই পৰিত্যক্ত অৱস্থাত থকা বাছবিলাক ৰেভিনিউ আৰ্নিঙৰ কাৰণে বিক্ৰীৰ ব্যৱস্থা কৰিব নেকি, লগতে অস্থায়ীভাৱে যিটো দ্বিতীয় অফিচ নগাঁৱত চলি আছে ASTC কেম্পাছৰ ভিতৰত, মই পুনৰবাৰ কৈছোঁ তাত গাড়ী থ'ব নোৱাৰি পেলাই এখনৰ ওপৰত এখন গাড়ী জাপি থোৱা আছে। সেই অস্থায়ী যিটো কাৰ্যালয় স্থায়ীভাৱে নিৰ্মাণ কৰিবৰ কাৰণে ডিমৌগুৰিত কাম চলি আছিলে, কিন্তু অৰ্ধনিৰ্মিত হৈ আছে, তাৰো সম্পূৰ্ণ কৰিব নেকি মন্ত্ৰীমণ্ডল? মাননীয় অধ্যক্ষ মহোদয়, এই যিবিলাক বাছ পৰি আছে এই বাছবিলাকৰ ইতিমধ্যে আমি টেণ্ডাৰ কৰিছোঁ, টেণ্ডাৰ। বহুতবাৰ টেণ্ডাৰত কোনো পাৰ্টিচিপেট নকৰিলে। শেহতীয়াভাৱে কোনোবা এখন শেহতীয়াভাৱে যোৱা মাহৰ আগৰ মাহত আৰু এখন টেণ্ডাৰ কৰা হ'ল। তো তাত পাৰ্টিচিপেট কৰিলে তাত কিছু বাছ অকশ্যন কৰি দিয়া হৈছে আৰু বাকী যিখিনি বাছ ডেমেজ হৈ আছে এইখিনি পৰ্যায় ভিত্তিত অকশ্যনৰ চেষ্টা আমি কৰি আছোঁ। কিন্তু অকশ্যনৰ আমি নটিচ দিয়াৰ পিছতো কোনো পাৰ্টি তেনেকৈ আগবাঢ়ি অহা নাছিলে। এটা পাৰ্টি আহিছে মই ক'লোঁ এতিয়া, গতিকে বাকীখিনিও আমাৰ ৰূপক শৰ্মা ডাঙৰীয়াই যিটো কথা কৈছে সেইখিনিও আমি অকশ্যনৰ ব্যৱস্থা কৰিব লাগিব, কাৰণ যিবিলাক বাছ বেয়া হৈছে সেইবিলাক ৰিপেয়াৰ কৰিব পৰা অৱস্থাত নাই, গতিকে সেইখিনি অকশ্যন কৰা হ'ব আৰু দ্বিতীয় অফিচ যিটো আছে এইটো নিশ্চয় সম্পূৰ্ণ কৰা হ'ব। দিগন্ত কলিতা। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয়ক ইতিমধ্যে মই দুখনকৈ চিঠি লিখিছোঁ। অৱশ্যে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে মোক কৈছে তাৰমানে বাইহাটা চাৰিআলি এটা মিডিল প্লেচ, তাত আমাৰ জালুকবাৰী ৰঙিয়া সকলোবিলাকৰ অঞ্চল ধুনীয়া প্ৰায় 2 বিঘা মাটি আছে জানে আমাৰ মন্ত্ৰী মহোদয়। মই কৈছিলোঁ যে সেইটো নতুনকৈ ৰিন'ভেশ্যন কৰি এটা বাছ ষ্টেণ্ড এটা অকণমান সৰুকৈ এটা গেষ্ট হাউচ কৰা এটা পৰিকল্পনা কৰাৰ কথা মই দুবাৰকৈ লিখিছোঁ। মোৰ বিশ্বাস আছে তেখেতে এইখিনি অকণমান গুৰুত্ব সহকাৰে ল'ব। অধ্যক্ষ মহোদয়, দিগন্ত কলিতা ডাঙৰীয়াই মোক ইতিমধ্যে কথাখিনি অৱগত কৰিছে আৰু আমাৰ এই যিটো আমি এতিয়া পাৰ্টি এটা ল'ম আমি এছেছমেণ্টৰ কাৰণে, তেওঁলোকৰ এছেছমেণ্টটো আহক, আহিলে সেইটো কৰা নিশ্চয়, সেইটো সেইমতে যিমতে আহিব এছেছমেণ্টটো সেইমতে আমি কামখিনি কৰিম আৰু নকৰাৰ কথাটো নাই। আৰু তাৰ উপৰিও আমাৰ কামৰূপৰ মই গাৰ্জেন মিনিষ্টাৰো, গতিকে সেই হিচাপত ট্ৰান্সপৰ্ট মিনিষ্টাৰৰ উপৰিও সেইটো এটা মোৰ কৰ্তব্যৰ ভিতৰতে আছে, গতিকে সেইটো আলোচনা কৰা যাব। ঠিক আছে। কুৱেশ্যন নম্বৰ 62 শ্ৰী মনোৰঞ্জন তৰিকদাৰ। মাননীয় স্পীকাৰ ছাৰ, মই শিক্ষামন্ত্ৰীৰ পৰা যিবিলাক তথ্য বিচাৰিছিলোঁ এটা পৰিশিষ্ট কষত দিছে, ৱেবছাইটত গৈ পেলাই পোৱা নাই মই। সেইটো এটা অসুবিধা আছে টেকনিকেল। এইখিনি মেটেৰিয়েল আমাক প্ৰিণ্ট আউট দিলে ভাল আছিল। যিয়ে নহওক, এতিয়া কথাটো হৈছে মন্ত্ৰী মহোদয়ে উত্তৰত কৈছে যে আমাৰ 11খন বিশ্ববিদ্যালয় আছে, ৰাজ্যিক বিশ্ববিদ্যালয়, কিন্তু তাৰে বেছিভাগ পুৰণি যিকেইখন বিশ্ববিদ্যালয় বাদ দি পেলাই বেছিভাগ বিশ্ববিদ্যালয় এতিয়ালৈকে AGC 12B পোৱা নাই। নোপোৱাৰ ফলত ফুল ফ্লেজেড বিশ্ববিদ্যালয় হিচাপে কোনো কাৰ্য কৰিব পৰা নাই। আৰু তাৰ মূল যিটো কাৰণ সেইটো হৈছে তাৰ যিটো ফেকাল্টি, শিক্ষক নিযুক্তিৰ ব্যৱস্থা কৰিব লাগিছিল, সেই ব্যৱস্থাটো নোহোৱাৰ ফলতে এই ইউনিভাৰ্চিটিবিলাক প্ৰায় অলমষ্ট হেণ্ডিকেপ্ট হৈ আছে। এনেকুৱা এটা ব্যৱস্থাত এতিয়া নতুন শিক্ষানীতি প্ৰপ'জ কৰিছোঁ আমি 1 জানুৱাৰীৰ পৰা। নতুন শিক্ষানীতিত বিশ্ববিদ্যালয়বিলাকক আমি 3টা ভাগত ভাগ কৰিবও কৈছোঁ। গৱেষণাক অধিক গুৰুত্ব দি গৱেষণা বিশ্ববিদ্যালয়, ৰিচাৰ্চ ইউনিভাৰ্চিটি, টিচিং ইউনিভাৰ্চিটি আৰু অট'নমাছ কলেজ ইউনিভাৰ্চিটি। এতিয়া কুৱেশ্যনটো হৈছে য'ত 12B পোৱাই নাই তাত আমি এই 3 ধৰণৰ বিশ্ববিদ্যালয় আমি কেনেকৈ কেটাগৰাইজ কৰিম, কেনেকৈ বাস্তৱায়িত কৰিম, সেই সম্পৰ্কত শিক্ষা বিভাগৰ কি ধৰণৰ প্ৰস্তাৱ আছে। নহ'লে জানুৱাৰীৰ পৰা যিটো নতুন শিক্ষানীতি আমি আলোচনা কৰিম পিছত প্ৰসংগক্ৰমে, তাত কেনেকৈ এই বিশ্ববিদ্যালয় কাম কাজ কৰিব বা কি পৰিকল্পনা চৰকাৰৰ আছে। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ যিকেইখন পুৰণা ইউনিভাৰ্চিটি মানে আমাৰ যোৱা চৰকাৰৰ দিনৰ আগতে প্ৰতিষ্ঠা হোৱা ইউনিভাৰ্চিটি, সেই ইউনিভাৰ্চিটি কেইখন প্ৰায়কেইখনে আমাৰ 12B ৰিকগনিশ্যন পাইছে আৰু যিকেইখন এতিয়ালৈকে আমি 12B ৰিকগনিশ্যন পাবৰ কাৰণে প্ৰকৃতাৰ্থত ইউনিভাৰ্চিটি কেইখন সম্পূৰ্ণৰূপে কাৰ্যক্ষম হোৱাই নাই, গতিকে আমি আবেদন কৰাই নাই।
আৰু সেইকেইখন ইউনিভাৰ্চিটি হৈছে আমাৰ ভট্টদেৱ ইউনিভাৰ্চিটি, মাধৱদেৱ ইউনিভাৰ্চিটি, ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটি, মাজুলী ইউনিভাৰ্চিটি অফ কালচাৰ আৰু বীৰাংগনা সতী সাধনী ইউনিভাৰ্চিটি গোলাঘাট। এই ইউনিভাৰ্চিটিখনলৈ তাৰ আন্তঃগাঁথনি নিৰ্মাণৰ কাৰণে ইতিমধ্যে অসম চৰকাৰে 50 কোটিকৈ টকা আমাৰ যোৱা পূৰ্ণাংগ বাজেট অধিৱেশনৰ সময়তে মাননীয় মুখ্যমন্ত্ৰী ঘোষণা কৰিছিল আৰু বাজেটত সেইখিনি পইচা ৰিফ্লেক্টো হৈছে আৰু ইতিমধ্যে ইয়াৰ মাটি আবণ্টনৰ কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত আৰু PWD বিভাগে ইয়াৰ DPR প্ৰস্তুত কৰি আছে। কেনেকুৱা কনসেপ্ট হ'ব ইয়াৰ আৰ্কিটেকচাৰেল গাঁথনিসমূহ যাতে অসমক প্ৰতিনিধিত্ব কৰিব পাৰে, অসমৰ কৃষ্টি সংস্কৃতিক প্ৰতিনিধিত্ব কৰিব পাৰে, তাৰ কাৰণে আমি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যসকলক অনুৰোধ জনাইছো যে তেওঁলোকে এটা কনসেপ্ট দিব। সেই কনসেপ্টৰ ওপৰত নিৰ্ভৰ কৰি এই ইউনিভাৰ্চিটি কিখনৰ 50 কোটি টকা ব্যয় সাপেক্ষে তাৰ আন্তঃগাঁথনি নিৰ্মাণ হ'ব। আৰু এই ইউনিভাৰ্চিটি কিখনৰ বিপৰীতে যি আমাৰ ফেকাল্টি লাগে সেইখিনি পোষ্ট ক্ৰিয়েট কৰাৰ প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈ গ'ল। ইতিমধ্যে মাজুলী ইউনিভাৰ্চিটি অফ কালচাৰৰ কাৰণে টিচিং পোষ্ট আমি 12টা আৰু নন টিচিং 25টা, মাধৱদেৱ কলেজ ইউনিভাৰ্চিটিৰ কাৰণে 31টা টিচিং পোষ্ট আৰু নন টিচিং পোষ্ট 49টা, ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটিৰ কাৰণে টিচিং ফেকাল্টিৰ পোষ্ট 52টা আৰু নন টিচিং 25টা। এইখিনি পোষ্ট ইতিমধ্যে ক্ৰিয়েট হ'ল আৰু এইখিনিৰ নিযুক্তি প্ৰক্ৰিয়াও আৰম্ভ হৈছে। 12B আমি বুজিব লাগিব যে 12B ইউনিভাৰ্চিটি গ্ৰান্ট কমিশ্যন এক্টৰ 12B মতে যে কোনবিলাক বিশ্ববিদ্যালয়ক অনুদান দিব পৰা যায় তাৰ কাৰণে এই 12B স্বীকৃতিটোৰ কথা আনিছিল, য'ত মূলতঃ আন্তঃগাঁথনিৰ কথা আছে, তাত থকা ইকুইপমেণ্টছ, বিভিন্ন মেচিনাৰিজ এইখিনিৰ কথা আছে আৰু ফেকাল্টিৰ ক্ষেত্ৰত নিৰ্দিষ্টভাৱে প্ৰত্যেকটো ডিপাৰ্টমেণ্ট যিসমূহ ডিপাৰ্টমেণ্ট তাত খোলা হয় একোজনকৈ প্ৰফেচৰ থাকিব লাগে। আমাৰ দীৰ্ঘদিন ধৰি আমাৰ মহাবিদ্যালয়সমূহতো যিবিলাক প্ৰমোশ্যনৰ হ'ব লাগে, ছিনিয়ৰ গ্ৰেডলৈ প্ৰমোশ্যন, এছ'চিয়েট প্ৰফেচাৰলৈ প্ৰমোশ্যন আৰু প্ৰফেচাৰলৈ প্ৰমোশ্যন, সেই প্ৰক্ৰিয়াবিলাকো বিভিন্ন কাৰণত স্থবিৰ হৈছিল। বৰ্তমান তাক ত্বৰান্বিত কৰা হৈছে। শেহতীয়াভাৱে আমি 418 গৰাকী সহকাৰী প্ৰবক্তাক তেওঁলোকক ছিনিয়ৰ গ্ৰেড আমি এই বিধানসভাৰ অধিৱেশনৰ আগে আগে তেওঁলোকক প্ৰদান কৰিছো আৰু বাকী প্ৰমোশ্যনৰ কামখিনিও সুচাৰুকে হ'ব। গতিকে তাৰ উপৰি 12Bত যিটো কথা কৈছে যে 12Bৰ স্বীকৃতিটো পাবৰ কাৰণে হয় বিশ্ববিদ্যালয়খনৰ 2 কোটি টকাৰ আন্তঃগাঁথনিগত এছেট থাকিব লাগিব, নহয় ৰাজ্য চৰকাৰখনে প্ৰতিশ্ৰুতি দিব লাগিব যে আমি 2 কোটি টকা প্ৰদান কৰিম। এতিয়া 2 কোটিৰ ঠাইত অসম চৰকাৰে প্ৰদান কৰিছে 50 কোটি টকা। গতিকে আমি যেতিয়া 50 কোটি টকাই প্ৰদান কৰিলো 12B ৰিকগনিশ্যন পোৱাত আৰু আমাৰ আবেদনেই আমি কৰা নাই, যিহেতু আমি ঘৰ চৰবিলাক বনাই আছো। গতিকে আমি আবেদন কৰা নাই, আমি আবেদন কৰাৰ লগে লগে 12B ৰিকগনিশ্যন পাম আৰু তাৰ ওপৰত নিৰ্ভৰ কৰি UGCৰ পৰা বা অন্য সংস্থাৰ পৰা পাবলগীয়া বিত্তীয় অনুদান পাম। কিন্তু এইখিনিতে এই কথাটো আমি মনত ৰাখিব লাগিব যে আমি এটা ট্ৰানজিশ্যনৰ মাজত আছো, আমি এটা সন্ধিক্ষণত আছো, যি সন্ধিক্ষণত নতুন শিক্ষানীতি প্ৰৱৰ্তন হৈছে। গতিকে এতিয়া UGCৰ ঠাইত কমিশ্যন অফ হায়াৰ এডুকেশ্যন আহিব, গতিকে কিছু নীতিগত সাল সলনিও হ'ব পাৰে। মাননীয় বিধায়কগৰাকীক কথাখিনি মই জনালো। ধন্যবাদ। আৰু ছেকেণ্ড ছাপ্লিমেণ্টাৰীটো নাই, ইমানখিনি আপোনাক উত্তৰ দি দিলে থাকিব। মোৰ কথাটো হৈছে স্বীকাৰ ছাৰ, বিশ্ববিদ্যালয় আমি পাতিছো, কেইবাখনো নতুন বিশ্ববিদ্যালয় আমি পাতিছো। এই বিশ্ববিদ্যালয়বিলাক যদি দীৰ্ঘ সময়ৰ কাৰণে হেণ্ডিকেপ হৈ থাকে, স্বাভাৱিকতে গোটেই শিক্ষা প্ৰদানৰ প্ৰক্ৰিয়াটোই ব্যাহত হয় আৰু এই প্ৰক্ৰিয়াটো ব্যাহত হৈছে অসমত। সেইকাৰণে বিশ্ববিদ্যালয় পতাৰ সম্পৰ্কত স্বাভাৱিকতে চৰকাৰে গুৰুত্ব সহকাৰে ঘটনাবিলাক বিবেচনা কৰিব লাগিব। ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তোলাতে আমাৰ বিলম্ব, আকৌ ফেকাল্টিৰ প্ৰশ্নটো আছে। এতিয়া কৈছে এটা উত্তৰত মন্ত্ৰী মহোদয়ে কৈছে যে বিশ্ববিদ্যালয়সমূহৰ কৰ্তৃপক্ষৰ পৰা আবেদন পালে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এইটো হৈছে 12B সম্পৰ্ক। আপুনি কি জানিব বিচাৰে? এতিয়া কথাটো হৈছে এতিয়া বিশ্ববিদ্যালয়বিলাকক যদি হেণ্ডিকেপ কৰি ৰাখি তাৰ একাডেমিক কাউন্সিল গঠন কৰাত কিয় বিলম্ব হৈছে এই সম্পৰ্কত মন্ত্ৰী মহোদয়ে ক'ব নেকি? 2-3 বছৰলৈকে একাডেমিক কাউন্সিল গঠন নহয়, এক্সিকিউটিভ কাউন্সিল গঠন নহয়। মাননীয় অধ্যক্ষ মহোদয়, সকলো
বস্তু অনুষ্ঠান প্ৰতিষ্ঠানৰ গেষ্টেশ্যন পিৰিয়ড এটা থাকে, প্ৰসৱকাল এটা থাকে। সেই প্ৰসৱকালটো চমুৱাব নোৱাৰি। গতিকে বিশ্ববিদ্যালয় এখন ঘোষণা কৰাৰ পৰা তাৰ আইন পাছ কৰা, তাৰ ষ্টেটিউট পাছ কৰা, তাৰ পাছত তাৰ বিভিন্ন কমিটিসমূহ গঠন কৰা, তাৰ কাৰণে পুঁজি যোগাৰ কৰা, এই গেষ্টেশ্যন পিৰিয়ডটো আমি ভাবোঁ যে আমি বহুত খৰতকীয়াকৈ কৰি আছোঁ। কাৰণ এইখন নতুন ইউনিভাৰ্চিটি, তাত মাটি বিচাৰোঁতে আমাৰ সময় লাগিছে। গতিকে এই প্ৰসৱকালৰ বেদনাখিনি সকলোৱে সহ্য কৰিব লাগিব। ধন্যবাদ। অখিল গগৈ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ শিৱসাগৰত আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট আছে। এই বিশ্ববিদ্যালয়খনৰ কাৰণে ৩৬টা পদ বিচাৰি, অলপ আগতে ক'লে যে পোষ্ট চেংচনৰ কথাটো, ৩৬টা পদ, এটা হ'ল প্ৰফেচাৰৰ পদ ৬টা, এছ'চিয়েট প্ৰফেচাৰৰ পদ 12টা আৰু এছিষ্টেণ্ট প্ৰফেচাৰৰ পদ 18টা। ইতিমধ্যে আবেদন কৰি থোৱা আছে আমাৰ বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ পৰা, কিন্তু এতিয়ালৈকে ৰাজ্য চৰকাৰে সেইটো চেংচন কৰা নাই। এইটো কেতিয়া কৰিব? আৰু একেলগতে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে 50 কোটি টকাৰ যিটো দিয়াৰ কথা আছিল, তাৰ ভিতৰত একাডেমিক বিল্ডিঙৰ কাৰণে, তাৰ ভিতৰত মেল হোষ্টেলৰ কাৰণে, ফিমেল হোষ্টেলৰ কাৰণে আৰু ৱাৰ্ডন কোৱাৰ্টাৰৰ কাৰণে আৰু যিটো আৰ্কিটেকচাৰ বনোৱাৰ কথা আছিলে, সেই গোটেইখিনিৰ কাৰণে যিটো ফাণ্ড দিবলগীয়া আছিলে 50 কোটি টকা, এতিয়ালৈকে দিয়া নাই। এইটো কেতিয়া দিয়া হ'ব? আৰু লগতে এই যিখন মূল যিটো প্ৰশ্ন যে ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট যিখন এক্ট বনাইছিলে, সেই এক্টখনেই যথেষ্ট গণ্ডগোলীয়া আছিলে। তাক সংশোধনৰ কাৰণে ইতিমধ্যে ড্ৰাফটিং কৰি থোৱা আছে। সেইখন এইবাৰ উঠোৱা নহ'ল, কেতিয়া উঠোৱা হ'ব? বিধানসভাত। মাননীয় অধ্যক্ষ মহোদয়, শিৱসাগৰত থকা ৰাজীৱ গান্ধী যি ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট, এই বিশ্ববিদ্যালয়খন আমাৰ শিক্ষা বিভাগৰ অধীনত প্ৰতিষ্ঠা কৰা হোৱা নাছিল। এখন কোঅপাৰেশ্যন ডিপাৰ্টমেণ্টৰ অধীনত প্ৰতিষ্ঠা কৰা হৈছিল। ইতিমধ্যে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে এই বিশ্ববিদ্যালয়খন কোঅপাৰেশ্যন ডিপাৰ্টমেণ্টৰ পৰা শিক্ষা বিভাগৰ অধীনলৈ অনা হ'ব। লগতে নতুন শিক্ষানীতিয়ে যি মানে এটা থেমেটিক, এটা থেমৰ ওপৰত, এটা ছাবজেক্টৰ ওপৰত এখন ইউনিভাৰ্চিটি, সেই কনচেপ্টৰ পৰা এটা মাল্টি ডিচিপ্লিনাৰী শিক্ষা ব্যৱস্থাৰ ফালে গৈছে। গতিকে এই ইউনিভাৰ্চিটিখিনিখনৰ লক্ষ্য উদ্দেশ্য সকলোখিনি সলনি কৰিব লাগিব। বৰ্তমান পৰ্যায়ত বিশ্ববিদ্যালয়খন কোঅপাৰেশ্যন ডিপাৰ্টমেণ্টৰ পৰা শিক্ষা বিভাগলৈ হস্তান্তৰ প্ৰক্ৰিয়াৰ মাজত আছে। হস্তান্তৰ খুব সোনকালে হ'ব আৰু তাৰ পাছতে আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। শ্ৰী খলিলুদ্দিন। মাননীয় অধ্যক্ষ মহোদয়, আমার সমষ্টির ডিগ্রি কলেজ অনলি আর্টসের জন্য একটাই আছে, এবং আমার সমষ্টির জন্য আমাদের কমার্স এবং বিজ্ঞানের জন্য আমার সমষ্টি থেকে প্রায় শিলচর যাইতে হয়। সেটা প্রায় ইন্টারন্যাশনাল বর্ডার এবং মেঘালয় বর্ডার। সেই জন্য আমি মন্ত্রী মহোদয় এবং আমার ইনচার্জ মিনিস্টারে ওটা অনুরোধ করতেছি যে আমার সমষ্টির যে একটা মডেল কলেজ 2টি দেওয়া হোক, 2টি ব্লকও, এবং মহিলার জন্য একটা কলেজ দেওয়া হোক। অনুরোধ রইল। মিনিস্টার। অধ্যক্ষ মহোদয়, প্ৰশ্নটো পোনপটীয়াকৈ এই প্ৰশ্নৰ লগত সংলগ্ন নহয়। তথাপিও মই জনাওঁ যে যিবিলাক অঞ্চল শিক্ষাত পিছপৰা বা যিবিলাক অঞ্চলত জনসংখ্যা অনুপাতে তাত মহাবিদ্যালয়ৰ আৱশ্যকতা আছে, এইটো চৰকাৰে সময়ে সময়ে বিবেচনা কৰি আহিছে আৰু তাৰ কাৰণে মডেল কলেজ প্ৰতিষ্ঠা কৰিছে আৰু স্ত্ৰী শিক্ষাৰ প্ৰতি গুৰুত্ব দি উইমেন কলেজো প্ৰতিষ্ঠা কৰিছে। মাননীয় বিধায়কগৰাকীয়ে তেখেতৰ মোক জনোৱা অঞ্চলটোৰ বিষয়ে জনালে মই তাত কি প্ৰয়োজনীয়তা আছে নাই এই কথাখিনি ডিপাৰ্টমেণ্টত চালি জাৰি চাই আমি ব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। কুৱেশ্যন নম্বৰ 63। অধ্যক্ষ মহোদয়, উত্তৰ সদনত দিয়া হৈছে। সাপ্লিমেণ্টাৰী। মাননীয় অধ্যক্ষ মহোদয়, মই মোৰ প্ৰশ্নৰ উত্তৰটো পালোঁ, কিন্তু অধ্যক্ষ মহোদয় কিছুমান কথা আছে, কিছুমান কথা ক'ব লাগিব। অধ্যক্ষ মহোদয়, গুণোৎসৱৰ ফাৰ্ষ্ট ফেজ 17ত হৈছিল, 3টা ফেজত হৈছিল অধ্যক্ষ মহোদয়, আৰু 18ত ছেকেণ্ড ফেজ হৈছিল, 2টা ফেজত হৈছিল। অধ্যক্ষ মহোদয়, কথাটো হৈছে এনেকুৱা যে গুণোৎসৱ হৈছিল, ভালে কথা, আৰু আমি ভালে পাইছিলোঁ। বিধায়কবিলাক আমি গৈছিলোঁ, আমাৰ ইনভিজিলেটৰ বনোৱা হৈছিল, আমি গোটেইকেইটা স্কুলত গৈছিলোঁ, আৰু এই কনচেপ্টটো ভালে আছিলে অধ্যক্ষ মহোদয়। কিন্তু আজিৰ দিনত মোৰ লাগিছে এটা বস্তু অধ্যক্ষ মহোদয়, এই গুণোৎসৱটো ৰেকৰ্ড ঠিক কৰিবৰ কাৰণে গুণোৎসৱটো হৈছে, এনৰলমেণ্টটো ঠিক কৰিবৰ কাৰণে গুণোৎসৱ হৈছে, না ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক কৰিবৰ কাৰণে গুণোৎসৱটো হৈছে?
কাৰণ আল্টিমেটলি আমি যেটো চালো যে গুণোৎসৱ হৈছে ইনভিজিলেটৰে ৰিপৰ্ট পঠাইছে যে কৰবাত টয়লেট লাগে কৰবাত বিল্ডিং লাগে কৰবাত ড্ৰেইন লাগে কাৰণ আমাৰ মাননীয় মুখ্যমন্ত্ৰী এনেকুৱা কৈছিলে আৰু যে আপোনালোকে ইনভিজিলেটৰ হৈ গৈ যাওক আৰু তাৰ পৰা বিশেষকৈ আপোনালোকৰ ৰিকমেণ্ডেশ্যন খিনি পঠাওক আৰু ইনভিজিলেটৰে যি ৰিকমেণ্ডেশ্যন পঠাব ইটো মতে মোটামুটি আমি আমাৰ বাজেটত চেংচন আমি কৰিম কিন্তু অধ্যক্ষ মহোদয় ক'ব লগা হৈছে যে আজিৰ দিনত গুণোৎসৱ হৈছে ষ্টুডেণ্ট টিচাৰ ৰেচিঅ' যিটো আছে আজিৰ দিনত অধ্যক্ষ মহোদয় অসমত 10% স্কুল এনেকা আছে য'ত সিংগল টিচাৰ চলি আছে আমাৰ ইমান দিন হৈছে গুণোৎসৱ হোৱাৰ পিছত অধ্যক্ষ মহোদয় সেকেন্ড হেড কৰি মিনিষ্টাৰ ৰেছপন্স দিব এক মিনিট গুণোৎসৱ হৈছে কিন্তু আমি ষ্টুডেণ্ট টিচাৰ ৰেচিঅ' আমি ঠিক কৰিব পৰা নাই আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক কৰিব পৰা নাই আৰু লগতে আমি যিটো চালো যে 23-24 মিনিষ্টাৰে 22-23 নিউ এডুকেশ্যন পলিচি যিটো ষ্টাৰ্ট হ'ব আৰু কৰোনাৰ সময়ত অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় জানে যে আমি ৰিজাল্টটো হেৰি কৰিব পৰা নাই এতিয়া 3 পৰা 18 বছৰলৈ এই যে এমালকেশন যেটো হ'ব যেটো প্ৰত্যেকটা স্কুলৰ পৰা হেৰি হ'ব এই ইনফ্ৰাষ্ট্ৰাকচাৰটো আমাৰ আছে নাই যদি ইনফ্ৰাষ্ট্ৰাকচাৰ নাথাকে আকৌ কৰোনাৰ নিচিনা যদি এনেকা হয় ষ্টুডেণ্টবিলাকৰ লাইফ নষ্ট হয় এইটো কাৰণে মন্ত্ৰী মহোদয় কি ব্যৱস্থা লৈছে কেনেকুৱা ব্যৱস্থা লৈছে সদনত জনাব লাগে হ'ব নকব কোনেও একো ক'ব নালাগে মাননীয় মন্ত্ৰী আৰু প্ৰশ্নকৰ্তাৰ মাজত মাননীয় অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয় গুণোৎসৱৰ জৰিয়তে আমি বিদ্যালয় কমলক্ষে উত্তৰ দি আছে উত্তৰটো শুনক আমি বিদ্যালয়সমূহত আন্তঃগাঁথনিৰ আমাৰ নাটনি কি আছিল কম আছিল আমাৰ শিক্ষা দান কৰাৰ ক্ষেত্ৰত যেটো আমি গ্যাপ আছিল শিকন ঘাটি আমাৰ কি আছিল ফেকাল্টি পজিশন বিলাক কোট কেনেকুৱা আছিল এই গুটেই কথাখিনি আমি এটা এক্সটাৰ্নেল ইভালুৱেশ্যনৰ দ্বাৰা আমি গম পালো আৰু গম পোৱাৰ পাছতে আমাৰ সৰ্বশিক্ষা মিছনৰ অধীনতে 962.93 কোটি টকা যে এইখিনি আন্তঃগাঁথনিৰ গ্যাপখিনি দূৰ কৰিবৰ কাৰণে প্ৰয়োজন এই প্ৰস্তাৱ তেওঁলোকে আমাক দিলে আৰু সেই প্ৰস্তাৱৰ বিপৰীতে যেতিয়া 18 চন হৈ যোৱাৰ পাছত আমি 19 চনত তেওঁলোকে সৰ্বশিক্ষাৰ তৰফৰ পৰা এইখিনি যেতিয়া দিয়াৰ পাছৰ পৰা আজিলৈকে 747.43 কোটি টকাৰ আন্তঃগাঁথনি উন্নয়নৰ প্ৰশাসনিক অনুমোদন এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল ইতিমধ্যে অসম চৰকাৰে দিছে আৰু ইয়াৰ জৰিয়তে শ্ৰেণীকোঠা নিৰ্মাণ পাৰ্টিশন ৱাল বহু বিদ্যালয়ত দেখা গ'ল যে দুটা শ্ৰেণীৰ মাজত পাৰ্টিশন ৱালটো নাই পাৰ্টিশন ৱাল নিৰ্মাণ কৰা প্ৰায় 20,000 স্কুলত এতিয়া ইলেক্ট্ৰিচিটিৰ কানেকশ্যন প্ৰদান কৰা বাউণ্ডাৰী ৱাল নিৰ্মাণ কৰা টয়লেট নিৰ্মাণ কৰা খোৱা পানীৰ যোগান এই গোটেই কামখিনি চলি আছে সকলোবিলাক কাম কৰিবৰ কাৰণে এই পইচাখিনি ক'ৰ পৰা আহিছে বুলি ক'লে যোৱা কালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সদনত দিয়া প্ৰশ্ন উত্তৰৰ আধৰিয়ে ক'ব লাগিব যে এইখিনি আমাৰ RIDFৰ ফাণ্ড আৰু RIDFৰ ফাণ্ডটো তাক ফেজিং কৰা হৈছে যে গোটেই প্ৰথম বছৰটোতে গোটেইখিনি পইচা লোৱা নাযায় কাৰণ এইখিনি পইচাৰ বিৰুদ্ধে হয়তো বিপৰীতে আমি ইণ্টাৰেষ্ট দিব লাগে গতিকে তাক ফেজিং কৰি ফেজ ৱাইজ এইখিনি আমি ইমপ্লিমেণ্ট কৰি আছো ইয়াৰ বিপৰীতে শিক্ষানুষ্ঠানবিলাকত আমাৰ যিখিনি তেওঁলোকৰ টিচিং গ্যাপ আছিলে সেই টিচিং গ্যাপখিনি নাইকিয়া কৰাৰ কাৰণেও মানে ওপেন সোৰ্স কিছুমান এডুকেশ্যনেল মেটেৰিয়েল আমাৰ সৰ্বশিক্ষা মিছন আমাৰ বিভিন্ন SCRTৰ অধীনত থকা বিভিন্ন জিলাৰ ডায়েটসমূহৰ জৰিয়তে আমি তাৰ কাৰণে মেটেৰিয়েল প্ৰস্তুত কৰিছো আৰু কৰি পেলে ৰিমেডিয়েল ক্লাছ কৰি শিক্ষানুষ্ঠানসমূহত য'ত যি নাটনি আছে এই নাটনিখিনি দূৰ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে গুণোৎসৱৰ পৰা আমি যি গম পাইছিলো যে 962.93 কোটি টকা এইখিনি টকাই আমাৰ আন্তঃগাঁথনিটোৰ ব্যাপক পৰিৱৰ্তন সাধন কৰিবলৈ সম্ভৱপৰ নহয় আৰু নহয় কাৰণে আন 2500খন স্কুললৈ 50 লাখ কোটি টকা নিদা মানে নাবাৰ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট এছিষ্টেন্সৰ আধাৰত এই 2500খন স্কুললৈ 50 লাখ টকা আন্তঃগাঁথনি উন্নয়নৰ কাৰণে ব্যয় কৰাৰ কাৰণে আমাৰ বাজেটত ধাৰ্য কৰা হৈছে আৰু সেই কাম আমি খুব সোনকালে আৰম্ভ কৰিম তাৰ উপৰিও 209খন বিদ্যালয় যিখিনি বিদ্যালয়ত 75 বছৰ সম্পূৰ্ণ হৈছে আৰু সেই বিদ্যালয়খিনিত এনৰোলমেণ্ট যথেষ্ট ভাল
সেই বিদ্যালয়খিনিক আৰু ভাল কৰিবৰ কাৰণে তাত 3 কোটিকে টকা আমি ব্যয় কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছো। এতেকে গুণোৎসৱৰ আউটকাম হিচাপে আমি আন্তঃগাঁথনি উন্নয়নত কাম কৰিছো। অধ্যক্ষ মহোদয় তেখেতে এটা সুনিৰ্দিষ্ট প্ৰশ্ন কৰিছে পিউপিল টিচাৰ ৰেচিঅ' লৈ পেলাই, সেই কথাটো মই জনাই দিব বিচাৰো যে এই পিউপিল টিচাৰ ৰেচিঅ' সঠিক কৰাৰ কাৰণে অসম চৰকাৰে যোৱা চৰকাৰৰ মানে একেবাৰে শেষ পৰ্যায়ত আহি এখন আইন বনাইছিল টিচাৰ ট্ৰেন্সফাৰক লৈ পেলাই, আৰু তাৰ কাৰণে আমাৰ চৰকাৰখনে এটা হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট চিষ্টেম প্ৰস্তুত কৰি উলিয়ালে, যিটো পৰ্টেলত সকলোবিলাক শিক্ষকে তেওঁলোকৰ নাম পঞ্জীয়ন কৰিব। নতুন বছৰটোৰ আৰম্ভণিৰ পৰা আমি ট্ৰান্সফাৰ কৰা আৰু ৰেচনেলাইজ কৰা, অৰ্থাৎ য'ত বেছি শিক্ষক আছে তাৰ পৰা কম শিক্ষক থকা অঞ্চললৈ বদলি কৰি সেই খালী পদসমূহ পূৰণ কৰাৰ প্ৰক্ৰিয়াটো নতুন বছৰৰ প্ৰথম সপ্তাহটোৰ পৰাই আমি আৰম্ভ কৰিম বুলি আজি সদনক মই জনাইছো। ধন্যবাদ। ধন্যবাদ। আমিনুল ইছলাম সিনিয়ৰ। সেকেন্ড সাপ্লিমেন্টারি হয় ইমানখিনি রিপ্লাই পেছল আৰু কি থাকিব? পয়েন্ট কোয়েশ্চনটো মাত্ৰ সময় এই 50 বছৰ 75 বছৰীয়া স্কুল যিবিলাক হৈছে সেইবিলাকক অনুদান দেওয়া হ'ব। আৰু ইতিমধ্যে মোৰ কৰিমগঞ্জ জিলাত নীলমণি হাই স্কুল গভৰ্ণমেণ্ট হাই স্কুলৰ চেণ্টিনাৰী হৈছে। মই মন্ত্ৰী মহোদয়ক জনাইছো আৰু লাটু হাই স্কুলৰ আমাৰ ফেব্ৰুৱাৰী চেণ্টিনাৰী চেলিব্ৰেশ্যনটো হ'ব। মই সদনত মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে এজ এ চিফ গেষ্ট আপোনাৰ থাকিব লাগে, আৰু লগতে এই যে 3 কোটি টকা যে পাব যে এইদিনা যাতে এই চেকটো লৈ যায় ভাল পাব। লগতে মই ইনভিজিলেটৰ হৈ কিনে গৈছো কৃষ্ণজোৰা এলপি স্কুল, একো বস্তু নাই স্কুলত। কৈছো আৰু যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক হয় যাতে চৰকাৰে বিভিন্ন হিতাধিকাৰী এতিয়া মাইক্ৰ' ফাইনেন্সৰ যিসকল মহিলা তেওঁলোকক চেক বিতৰণ কৰিব 2 তাৰিখ আৰু 3 তাৰিখে, কিন্তু এই আন্তঃগাঁথনি উন্নয়নৰ 3 কোটি টকাটোতো চেকত দিব পৰা নাযাব। ইয়াত চেকত দিব পৰা নাযাব। ইয়াত নিশ্চিতভাৱে কিছুমান নীতি আছে, বিধি আছে, গাইডলাইন থাকিব। সেই নীতি বিধি গাইডলাইন মতে হ'ব। আপোনাৰ সমষ্টিত যিখিনি স্কুল আপুনি এই অনুদান পাব লাগে বুলি বিবেচনা কৰে সেই স্কুলৰ তালিকাখিনি বিভাগক দিব। মোৰ হাতত দিলে মই পোনপটীয়াকৈ চাই দিম। ধন্যবাদ। ধন্যবাদ। শ্ৰী আমিনুল ইছলাম সিনিয়র। মাননীয় অধ্যক্ষ মহোদয়, গুণোৎসৱৰ কাৰণে চৰকাৰে যিখিনি ব্যৱস্থা লৈছে মই ধন্যবাদ জনাইছো, কিন্তু কথাটো হ'ল গুণোৎসৱটো তেতিয়াহে কাৰ্যকৰী হ'ব যেতিয়া আমি বিদ্যালয়ত শিক্ষক আৰু আন্তঃগাঁথনিৰ সকলো সমস্যা সমাধান কৰিব পাৰিম। অধ্যক্ষ মহোদয়, ইতিমধ্যে যিখিনি বিদ্যালয় প্ৰাদেশিকৰণ হৈছে তাত প্ৰায়বিলাক বিদ্যালয়ত প্ৰধান শিক্ষক লোৱা হোৱা নাই। এতিয়া প্ৰধান শিক্ষকৰ যিখিনি কাম, লিখা মেলা, অফিচত ৰিপৰ্টিং কৰা, গোটেই কথাবিলাক কোনোবাই কৰি আছে আনঅফিচিয়েলি। প্ৰধান শিক্ষক এজনক নিযুক্তি দিব লাগিছিল। আৰু দ্বিতীয়তে যিখিনি কোৱালিফাইড টিচাৰ টেট আছে, 50% মাৰ্কস আছে, 2 বছৰ প্ৰফেচনেল হেৰি আছে, ট্ৰেইনিং আছে, তেওঁলোককো ইভেন টিউটৰ কৰি ৰখা হৈছে। গতিকে ইয়াত এইখিনি এমেণ্ডমেণ্ট কৰি হলেও যদি বিদ্যালয়ত এই শিক্ষকৰ সমস্যাটো সমাধান নকৰে তেনেহ'লে গুণোৎসৱে ফলপ্ৰসূ নহ'ব বুলি আমাৰ ধাৰণা। মাননীয় অধ্যক্ষ মহোদয়, আমি সকলোৱে জানো যে আমি নতুন শিক্ষানীতি খৰতকীয়াকৈ প্ৰৱৰ্তন কৰাৰ কাৰণে আমি বিদ্যালয়সমূহৰ গাঁথনিগত পৰিৱৰ্তন সাধন কৰিছো। সেই গাঁথনিগত পৰিৱৰ্তনত এতিয়া 6, 7, 8 এলিমেণ্টাৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্ট বা ছেকেণ্ডেৰী স্কুল এডুকেশ্যন মানে ডাইৰেক্টৰলৈকে আহিব। গতিকে আমি এটা যেহেতু সন্ধিক্ষণৰ মাজত আছো, সেই সন্ধিক্ষণৰ কাৰণে কিছুমান কাম আমি আগুৱাইছো, কিছুমান কাম অকণমান স্থবিৰ কৰি ৰাখিছো। প্ৰাথমিক শিক্ষাৰ কাৰণে যিখন আমাক ছাৰ্ভিচ ৰুলৰ প্ৰয়োজন, সেই ছাৰ্ভিচ ৰুলখন যিহেতু আমি তাৰ 6, 7, 8 আমি স্কুল এডুকেশ্যনেৰে লৈ আহিম, ছেকেণ্ডেৰী এডুকেশ্যনেৰে লৈ আহিম। গতিকে এই কামটো আমি আগত কৰি ছাৰ্ভিচ ৰুল প্ৰস্তুত কৰাৰ কামটো 2 দিন আমি স্থবিৰ কৰিছো। আৰু ছাৰ্ভিচ ৰুলখন হৈ যোৱাৰ লগে লগে আমাৰ প্ৰধান শিক্ষকৰ যিটো পদবীটো এটা মান্যতা দিয়া বা নিৰ্দিষ্টভাৱে ডেজিগনেট কৰা, সেই কামটো আমি তেতিয়া সম্পূৰ্ণ কৰি পেলাব পাৰিম। ধন্যবাদ। জাকিৰ হোসেন। অধ্যক্ষ ডাঙৰীয়া, গুণোৎসৱক গৈ ইয়াৰ আগতে বহুতবাৰ আলোচনা হৈছে। মাননীয় মন্ত্ৰী ডাঙৰীয়াই প্ৰশ্নৰ উত্তৰত যিখিনি কথা কৈছে সেইখিনি কথাৰ ওপৰত কথা ক'বলগীয়া নাই, কিন্তু মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ কথাখিনি বিশ্বাস কৰিব পৰা নাই। ইয়াৰ আগতে পবিত্ৰ সদনত শিক্ষা বিষয়ৰ ওপৰত বহুতবাৰ এনেকৈ ৰিপ্লাই আমি পাইছো, কিন্তু কাৰ্যক্ষেত্ৰত কোনো বাস্তৱতা নাই।
গতিকে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাইছোঁ যে গুণোৎসৱৰ জৰিয়তে বিদ্যালয়সমূহৰ বা শিক্ষাৰ পৰিৱেশৰ ওপৰত শিক্ষাৰ ক্ষেত্ৰত গোটেই কি বেমাৰ আছে গোটেইখিনি উলিয়াই ল'লে চৰকাৰে, কিন্তু বেমাৰ ভাল কৰিবলৈ যে দৰৱ দিব লাগে চৰকাৰে কিন্তু উপযুক্ত দৰৱ দিয়াৰ ব্যৱস্থা এতিয়ালৈকে কৰা নাই, কেৱল কৈ আছে। ইয়াৰ আগতো বহুত মাননীয় মন্ত্ৰীসকল কৈছে, নতুনকৈ তেখেতে শিক্ষামন্ত্ৰী হৈছে, ক'বলগীয়া নাই, কিন্তু যিমান ধুনীয়াকৈ কৈছে সিমান ধুনীয়াকৈ কামবোৰ কিন্তু হোৱা নাই। আজিৰ তাৰিখলৈকে ছাত্ৰ হোৱা নাই। গতিকে আপোনাৰ জৰিয়তে তেখেতৰ পৰা জানিব বিচাৰিম বা চৰকাৰৰ পৰা জানিব বিচাৰিম যে শিক্ষাৰ ক্ষেত্ৰত যিখিনি কথা কৈ থকা হৈছে, প্ৰচাৰ কৰা হৈছে, ঘোষণা কৰা হৈছে, কেতিয়া তাক বাস্তৱত পৰিণত হ'ব আৰু শিক্ষা ব্যৱস্থা কেতিয়া ভাল হ'ব? Honorable Minister. মই মাননীয় বিধায়কসকলক অনুৰোধ জনাওঁ যে আমি বিদ্যালয়সমূহলৈ যোৱা উচিত। মাননীয় মুখ্যমন্ত্ৰীয়েও যোৱা 15 আগষ্টৰ দিনাখন যি 10টা আপিল কৰিছিল, 10টা আপিলৰ ভিতৰত এটা আপিল আছিল যে নিজৰ বিদ্যালয়খনলৈ এপাক ঘূৰি যাব লাগে আৰু সেই বিদ্যালয়সমূহৰ হাতত ধৰি তাত ক'ত কি সমস্যা আছে আগুৱাই যদি আমি লৈ যোৱাৰ ব্যৱস্থা কৰোঁ তেতিয়াহ'লে আমাৰ সমস্যাবিলাক সমাধান হ'ব। আমি বিদ্যালয়বিলাকলৈ গ'লে গম পাম বিদ্যালয়বিলাকত কি হৈ আছে। কেৱল বিদ্যালয় নহয়, আজিলৈকে ক'ত কি হৈ আছে আপোনালোকক দিলো যে এই 774 কোটি টকাৰ কাম আমি অকল এই RIDF-ৰ অধীনতে ইয়াৰ অনুমোদন দিছো। প্ৰায় 350 কোটি টকাৰে আমি আন্তঃগাঁথনি উন্নয়নৰ কাম আমি সৰ্বশিক্ষাৰ অধীনৰ পৰা কৰিছো। তাৰ পাছত নেচিডৰ আণ্ডাৰৰ পৰাও আমি অনুষ্ঠানবিলাকৰ উন্নয়নৰ কাম কৰিছো। মাননীয় বিধায়কসকলে যদি শিক্ষক বিভিন্ন অনুষ্ঠানলৈ যায়, শিক্ষানুষ্ঠানবিলাকলৈ যায় আৰু তাৰ সমস্যাসমূহ কাগজ এখনত লিখি পেলাই যদি মোৰ হাতত অৰ্পণ কৰে মই সেইখিনি বিভাগক লৈ মই ব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। কোৱেশ্যন নম্বৰ 64 দিগন্ত কলিতা। মাননীয় অধ্যক্ষ, উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। নমস্কাৰ। একদম বাৰে টু দ্য পইণ্ট মাত্ৰ। আমাৰ বিশেষকৈ কমলপুৰ সমষ্টিত মই এই 7 মাহৰ কথা কোৱা নাই, বিগত মই প্ৰায় যোৱা আমাৰ এই বিজেপি চৰকাৰৰ দিনতো মই কিছুমান স্কুল এমালগেশ্যন হৈছিল। মই স্পেচিফিক 3খন স্কুলৰ কথা মন্ত্ৰী মহোদয়ক আজি অৱগত কৰোঁ। সুন্দৰীখাল গাৰ্লছ ME স্কুল, মধুকুচি ME স্কুল আৰু 1 নং খৰিকত LP স্কুল। এই স্কুলকেইখনৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ইমান ধুনীয়া হৈ আছে, আপুনি গ'লে কেতিয়াবা গম পাব যে একদম সুন্দৰ পৰিৱেশ। কোৱেশ্যনটো কি? কুৱেশ্যনটো এইটোৱে যে সেই স্কুলবিলাক তাত পৰিতপ্ত অৱস্থাত থকাৰ কাৰণে বেয়ালৈ গুচি গৈছে। আমি বিচাৰিছোঁ স্কুলখিনি যি এমালগেশ্যন হৈ গ'ল বা যি এতিয়া হ'ব, বহুত চৰকাৰী কাৰ্যালয় অকল মোৰ কমলপুৰ সমষ্টিতে নহয় বহুত সমষ্টিতে সেইটোৱে কুৱেশ্যন যে এইখিনি চৰকাৰী স্কুলবিলাকক চৰকাৰী অনুষ্ঠানলৈ পৰিৱৰ্তন কৰিব লাগে। মুখ্যমন্ত্ৰী মন্ত্ৰীৰ ওচৰত মোৰ আহ্বান। মাননীয় অধ্যক্ষ মহোদয়, বিদ্যালয়সমূহৰ একত্ৰীকৰণৰ জৰিয়তে এমালগেমেশ্যন হোৱাৰ পাছত কিছুমান বিদ্যালয়ৰ কেম্পাছ তাত থকা বিভিন্ন ঘৰসমূহ সেইবিলাক খালী হৈ পৰিছে আৰু খালী হোৱা সূত্ৰে সেইবিলাক চৰকাৰৰ হাতলৈ আহিছে। আমি ইতিমধ্যে এটা গাইডলাইনো প্ৰস্তুত কৰিছো যে এই বিদ্যালয়সমূহ এতিয়া বিদ্যালয় যিটো কেম্পাছ এইবিলাক চৰকাৰে অন্য চৰকাৰী বিভাগক তেওঁলোকে আবণ্টন দিব পাৰে। আমাৰ চৰকাৰৰ বহু ব্লক পৰ্যায়ৰ কাৰ্যালয় বা মহকুমা পৰ্যায়ৰ কাৰ্যালয় এতিয়াও ভাড়াঘৰত চলি আছে। য'ত ভাড়াঘৰত চলি আছে সেই কাৰ্যালয়সমূহ এই খালী হৈ পৰা বিদ্যালয় গৃহতে আমি এতিয়া প্ৰতিষ্ঠা কৰিব পাৰোঁ। আনকি ক'ৰবাত আমি চিকিৎসালয় প্ৰতিষ্ঠা কৰাৰ প্ৰস্তাৱো আমাৰ ওচৰলৈ আহিছে। কিন্তু মাননীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াই যিটো কৈছে যে বহুত ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, তেনেকুৱা ক্ষেত্ৰত অসম চৰকাৰে আমি যি আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ CBSEৰ অধীনত ইংৰাজী মাধ্যমৰ আৰু যিবিলাক এতিয়া বহু সমষ্টিত বহু জিলাত আৰম্ভ হ'ল, এতিয়া চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে
যে অসমৰ 126টা বিধানসভা সমষ্টিৰ প্ৰত্যেকটো সমষ্টিতে একোখনকৈ আদৰ্শ বিদ্যালয় CBSE কোৰ্চৰ অধীনত প্ৰতিষ্ঠা চৰকাৰখনে কৰিব। এতেকে যদি খুব ভাল আন্তঃগাঁথনি আছে তেনেহ'লেতো সেইটো আমি এই বছৰেই আমি তাতে তেখেতৰ সমষ্টিৰ CBSE কোৰ্চৰ আদৰ্শ বিদ্যালয়খন আমি আৰম্ভই কৰিব পাৰিম। গতিকে কাৰ কাৰ সমষ্টিত এনেকুৱা ৰেডিমেড আন্তঃগাঁথনি আছে মোক জনাবৰ কাৰণে অনুৰোধ জনাইছো। সেকেন্ড সাপ্লিমেন্টারি মাত্ৰ ধন্যবাদ দিয়ক। মই মোক প্ৰশ্নটোৰ উত্তৰ দিলে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো। শ্ৰী দেৱব্ৰত শইকীয়া। ওয়াজেদ আলী চৌধুরী। অধ্যক্ষ মহোদয়, আমাৰ যিবোৰ বিদ্যালয় হাই স্কুল, ME স্কুল, LP স্কুল, বিশেষকৈ হাই স্কুলবিলাক সাইলেন্ট প্লিজ। মানে 2 কিলোমিটাৰ বা 3 কিলোমিটাৰ ভিতৰত যিবিলাক হাই স্কুল এটাচ কৰা হৈছিল, পিছত আকৌ এটা অৰ্ডাৰ গ'ল যে সেইটো ডিটাচ কৰি দিলে। অৰ্থাৎ পুনৰাই শিক্ষকবিলাকক আকৌ নিজৰ নিজৰ স্কুলত যাব দিলে। অথচ স্কুল কেইখন 1 কিলোমিটাৰ 2 কিলোমিটাৰ ভিতৰতেই। যেনেকুৱা মোৰ সমষ্টিত আছে 3খন হাই স্কুল, ফকিৰগঞ্জ হামিদাবাদ উচ্চতৰ মাধ্যমিক বিদ্যালয়, তাতে ফকিৰগঞ্জ গাৰ্লছ হাই স্কুল আৰু নস্কৰা হাই স্কুল। এই 3খন হাই স্কুল এটাচ কৰি দিছিল, আমি ভালেই পাইছো ওচৰা ওচৰি। কিন্তু আকৌ পিছৰ এটা অৰ্ডাৰ গ'ল যে না এইবিলাক নিজৰ নিজৰ স্কুলত আকৌ টিচাৰবিলাক গুচি যাওক। গতিকে আকৌ 3টা স্কুল হৈ গ'ল। গতিকে এই ক্ষেত্ৰত গভৰ্ণমেণ্টে এতিয়া কি সিদ্ধান্ত ল'ব? মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়াটো আমাৰ শিক্ষা ক্ষেত্ৰ বুলি এখন আঁচনিৰ অধীনত হৈছে আৰু এইটো হৈ থাকিব পৰ্যায়ক্ৰমে। আৰু বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়াটো আমাৰ কাৰণে খুবেই আমাৰ গুৰুত্বপূৰ্ণ, কাৰণ যেতিয়ালৈকে আমি নাম্বাৰ অফ স্কুলৰ অপ্টিমাইজেশ্যনটো আমি কৰিব নোৱাৰিম, অৰ্থাৎ আমাক যিমানখিনি বিদ্যালয় লাগে সেইটো যেতিয়ালৈকে আমি অপ্টিমাইজ কৰিব নোৱাৰিম, কেইজনমান ষ্টুডেণ্ট, খুব কম সংখ্যক ষ্টুডেণ্টক লৈ এখন এখন বিদ্যালয় চৰকাৰে ছাপোৰ্ট দি থকাটো চৰকাৰৰ কাৰণে সম্ভৱপৰ কথা নহয়। গতিকে বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়াটো শিক্ষা ক্ষেত্ৰ গাইডলাইন, মই প্ৰয়োজন হ'লে গাইডলাইনটো সকলো বিধায়কক আগতেও দিছো, আকৌ এবাৰ মই গাইডলাইনটো দিম। সেই গাইডলাইনটো পঢ়ি আপোনালোকেও দিহা পৰামৰ্শ আগবঢ়ালে ভাল, যাতে বিদ্যালয় একত্ৰীকৰণৰ জৰিয়তে আমি বিদ্যালয়ৰ সংখ্যাটো আমি অপ্টিমাইজ কৰিব পাৰোঁ আৰু যাতে ইয়াৰ আমাৰ মেনেজমেণ্টটো তাৰ কাৰণে সুন্দৰ হয়। গতিকে প্ৰত্যেক মাননীয় বিধায়কসকলক সকলোকে মই অনুৰোধ জনাইছো, আপোনালোকে নিজৰ নিজৰ সমষ্টিত শিক্ষা বিষয়ৰ পৰা যিসমূহ এমালগেমেশ্যন বা একত্ৰীকৰণৰ প্ৰস্তাৱ আছে সেই প্ৰস্তাৱসমূহ চাই প্ৰয়োজন ভিত্তিক নতুন আমাৰ শিক্ষাৰ অধিকাৰ আইনে যিটো কথা কৈছে, 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন প্ৰাথমিক বিদ্যালয়, 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন ME স্কুল, 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত এখন হাই স্কুল, সেই ধৰণে যাতে আমি অপ্টিমাইজ কৰিব পাৰোঁ। নতুন শিক্ষা নীতিয়ে ভিজুৱেলাইজ কৰিছে এখন মহাবিদ্যালয়ত নাই কমেও 3000 ষ্টুডেণ্ট থাকিব লাগে। আমি ভিজুৱেলাইজ কৰি আছো, এইটো কোনো মই গাইডলাইন নহয়, আপোনালোকেও পৰামৰ্শ আগবঢ়াব। 100 ষ্টুডেণ্ট দি পেলাই কেনেকৈ এখন হাইস্কুল চলিব? এখন হাইস্কুলবিলাককতো এতিয়া আমি ছেকেণ্ডেৰী স্কুল কৰিম ক্লাছ 12লৈকে। ছেকেণ্ডেৰী স্কুল এখনত মিনিমাম 750ৰ পৰা 1500 ষ্টুডেণ্ট থাকিলেহে আমাৰ কাৰণে মেনেজমেণ্টত সুবিধা হয়। তাত ঠিক তেনেকৈ LP স্কুল এখন 6জন ষ্টুডেণ্টক লৈ পেলাই মই কেনেকৈ এখন LP স্কুল চলাম? 10 গৰাকী ষ্টুডেণ্টক লৈ পেলাই মই কেনেকৈ এখন ME স্কুল চলাম? এইটো অসম্ভৱ কথা। ইয়াৰ এমালগেমেশ্যন হ'বই লাগিব। তাত বিধায়কসকলৰ মই সকলোৰে পৰামৰ্শও বিচাৰিছো আৰু আপোনালোকৰ সহায় সহযোগিতাও বিচাৰিছো। ধন্যবাদ। ধন্যবাদ। দুৰ্গা আছে বাৰু। যথেষ্ট অধ্যক্ষ মহোদয়, যথেষ্ট সংখ্যক এমালগেমেশ্যনৰ ওপৰত আলোচনা হ'ল, কিন্তু মাননীয় মন্ত্ৰী মহোদয়, মই আপোনাৰ পৰা জানিব বিচাৰিছো, আমি এমালগেমেশ্যন প্ৰক্ৰিয়া কৰি থকাৰ সময়তেই নতুন শিক্ষা নীতি মতে বাইভাৰ্কেশ্যনৰ কথা ভাবিবলৈ হ'লেই আমাৰ আকৌ, যেহেতু শ্ৰেণীসমূহ ইফালৰ পৰা সিফাল, ইফালৰ পৰা সিফাল হ'ব নতুন শিক্ষা নীতি মতে, এইটো শিক্ষা বিভাগৰ
যথেষ্ট বিজুতি নঘটিবনে এক লগতে এইটো কথা তাৰ লগত সামঞ্জস্য ৰাখি কৈছো আপুনি 1 কিলোমিটাৰ 3 কিলোমিটাৰ 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ যেটো কথা ক'লে এমালগামেশনৰ ক্ষেত্ৰত এখন প্ৰাথমিক বিদ্যালয় যদি এমালগামেশন কৰি দিয়া হয় এখন এমই স্কুলৰ লগত তেওঁৰ দূৰত্বটো অটোমেটিক্যালি 3 কিলোমিটাৰ হ'ল এনেকুৱা বিষয়সমূহ যদি আমি দেখুৱাই দিওঁ মাননীয় মন্ত্ৰী মহোদয় সেই অসুবিধাসমূহ আঁতৰ কৰাৰ কাৰণে আপুনি সহায় কৰিবনে বহু বিদ্যালয় তেনেকুৱা মন্ত্ৰী ডাঙৰীয়া 1 কিলোমিটাৰৰ পৰা 3 কিলোমিটাৰ হৈছে বুজি পাইছে মাননীয় অধ্যক্ষ মহোদয় নতুন শিক্ষা নীতিত যি বিদ্যালয় শিক্ষাৰ গাঁথনিগত পৰিৱৰ্তন হৈছে তাৰ পৰা বহুতে আশংকা কৰিছে যে এতিয়া বিদ্যালয়বিলাকৰো বহুত কিবা কিবি হাল হলনি হৈ যাব নেকি বিদ্যালয়সমূহৰ হাল হলনি একো নহয় বহুতে আশংকা প্ৰকাশ কৰিছে আমাৰ অংগনবাদী কেন্দ্ৰটো বিদ্যালয়লৈ লৈ যাব নেকি নহয় অংগনবাদী কেন্দ্ৰ য'ত যেনেকৈ আছে তাতে থাকিব অংগনবাদী কেন্দ্ৰ য'ত বিদ্যালয়ৰ লগতে আছে মই ভাবিছোঁ বিদ্যালয়ৰ লগত থাকিলে ভাল সেই অংগনবাদী কেন্দ্ৰতে এতিয়া প্ৰাক প্ৰাথমিক 3 বছৰ বয়সৰ পৰা 6 বছৰ বয়সলৈ শিক্ষাদান কৰিব আৰু এলপি স্কুলো য'ত যেনেকৈ আছে থাকিব নতুন শিক্ষাৰ অধিকাৰ আইনৰ অধীনত কিন্তু তাতে ক্লাছ 1ৰ পৰা ক্লাছ 5লৈ শিক্ষাদান হ'ব কিন্তু 3, 4, 5 যেটোক আমি প্ৰিপাৰেটৰী ষ্টেজ বুলি কৈছো তাৰ কাৰিকুলামটো বেলেগ হ'ব সেই কাৰিকুলামটো নতুন শিক্ষা নীতি মতে এছচিইআৰটিয়ে প্ৰস্তুত কৰিব 3, 4, 5 এমই স্কুল য'ত যেনেকৈ আছে তেনেকৈ থাকিব এমই স্কুলটো হেতু মানে কি কয় 6, 7, 8 টো কোৱা হৈছে এটো এটা মিডল ষ্টেজ সেই মিডল ষ্টেজটো আমি ইতিমধ্যে হেতু এমই হিচাপে আমাৰ আছে মিডল ইংলিছ হিচাপে আছে গতিকে হেতুত সাংঘাতিক ধৰণৰ একো পৰিৱৰ্তন হোৱা নাই কিন্তু এমালগামেশনটোৰ প্ৰয়োজন হৈছে 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত 2খন বা 3খন এলপি স্কুল আছে ওচৰা ওচৰিকৈ ৰাস্তাটোৰ ইপাৰে হিপাৰে 2খন স্কুল আছে তাত আমাৰ প্ৰয়োজন হৈছে 3 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত 3খন এমই স্কুল চলি আছে এইখিনি নহবৰ কাৰণে আমি এই ব্যৱস্থাটো কৰিছো বহু ঠাইত একেটা কেম্পাছৰ ভিতৰত 3খন বিদ্যালয় চলি আছে এখনক হাই স্কুল বুলি কয় এখনক এমই স্কুল বুলি কয় এখনক এলপি স্কুল বুলি কয় এতিয়া এই 3খন বিদ্যালয় একত্ৰীকৰণ কৰি তাক এখন সংহত বিদ্যালয় বা ইন্টিগ্ৰেটেড স্কুল ক্লাছ 10 লৈকে 1 to 10 লৈকে এখন ইন্টিগ্ৰেটেড স্কুল হিচাপে এমালগামেট কৰাৰ কাৰণে আমি পৰামৰ্শ আগবঢ়াইছো 11, 12 লৈ পেলে বহুত সিনিয়ৰ সেকেন্ডাৰী আমাৰ স্কুল হল আগতে জুনিয়ৰ কলেজ বুলি মাজত নাম দিছিলে এতিয়া আমি কৈছো সিনিয়ৰ সেকেন্ডাৰী স্কুল এতিয়া অকল 11, 12 আছে তাত এজন শিক্ষক পোষ্ট গ্ৰেজুৱেট টিচাৰ তেওঁ কেৱল 11, 12ত পাঠদান কৰে ওচৰতে এখন হাই স্কুল আছে হাই স্কুলখনত অকল 9, 10 আছে এতিয়া আমি 9ৰ পৰা 12 লৈকে গোটেইখিনি একত্ৰীকৰণ যদি আমি কৰো তেনেহলে এজন পোষ্ট গ্ৰেজুৱেট টিচাৰে ক্লাছ 9ৰ পৰা 12 লৈকে তেওঁ শিক্ষাদান কৰিবলৈ সক্ষম হ'ব যি আমাক ছাত্ৰ ছাত্ৰীসকলক বহুত ধৰণে উপকৃত কৰিব তাৰ কাৰণে সেইবিলাক দৃষ্টিকোণৰ পৰাই আমি এই একত্ৰীকৰণৰ প্ৰস্তাৱটো আনিছো ধন্যবাদ কোৱেশ্চন নম্বৰ 65 মাননীয় অধ্যক্ষ উত্তৰ সদনত দিয়া হৈছে সাপ্লিমেন্টাৰী অধ্যক্ষ মহোদয় পোনপ্ৰথমে মন্ত্ৰী মহোদয়ক এটা ধন্যবাদ দি লৈছো মোৰ সমষ্টিত গহলগুণাত গাৰু মিডিয়ামত প্ৰায় 12জনে টেট উত্তীৰ্ণ হৈছে তাৰ কাৰণে তেওঁ ছ'চিয়েল মিডিয়াত তেওঁলোকৰ কাৰণে এপ্ৰিচিয়েট কৰিছে আৰু এখন হাই ছেকেণ্ডাৰীও হাইস্কুলৰ পৰা দিছে ধন্যবাদ জনাইছো অধ্যক্ষ মহোদয় মোৰ যেটো আজি বিষয় আছে মন্ত্ৰী মহোদয়ৰ ওচৰত যেটো মই দৃষ্টিগোচৰ কৰিবলৈ বিচাৰিছো যিসমূহ বেচৰকাৰী শৈক্ষিক প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানসমূহত কিদৰে মাসুল অধিক হাৰত মাসুল লোৱা হয় তাৰ কাৰণে মোৰ প্ৰশ্ন উত্তৰত মন্ত্ৰী মহোদয়ে কমিটি বনাইছে কমিটি ফ্ৰেম কৰিছে ষ্টেট লেভেলত 2-3টা লেভেলত তেওঁ কমিটি বনাইছে কিন্তু অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় নিজে অস্বস্ত নে যে ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত যিধৰে মাসুল গভৰ্ণমেণ্টে যেটো মাসুল ফ্ৰেম কৰিলে কমিটিয়ে এবিলাকৰ পিছত কমিটি বনালে তেওঁলোকে দুটাকৈ কমিটি তেওঁলোকে তৈয়াৰ কৰিলে এটা মাধ্যমিক আৰু উচ্চ মাধ্যমিকৰ বাবে প্ৰাথমিক আৰু মধ্য ইংৰাজীৰ বাবে তাৰ পিছত মন্ত্ৰী মহোদয়ক মই খুদিব বিচাৰিছো মন্ত্ৰী মহোদয় আপুনি বহু প্ৰতিষ্ঠানক এইদিনত লগ পাই আছে বহু অনুষ্ঠান পৰিছে আপোনাৰ ওচৰত আহে আপুনি নিজেই এইটো অস্বস্ত নে যে ব্যক্তিগত বিদ্যালয়সমূহে যিদৰে মাসুল সংগ্ৰহ কৰি আছে আমি যেটো ফ্ৰেম বনাইছো গভৰ্ণমেণ্টৰ পৰা সেই ফ্ৰেম মতে কৰি আছে মন্ত্ৰী ডাঙৰীয়া নে তেওঁলোকে তাৰ বাহিৰত কৰি আছে নে তেওঁলোকে ভয়ত
অভিভাৱকে ইয়াৰ কমপ্লেইন নিদিয়ে মন্ত্ৰী মহোদয় অকণমান সকলোকে ক'লে সুখী হ'ম প্লিজ মাননীয় অধ্যক্ষ মহোদয় মাননীয় বিধায়ক ৰেকিবুদ্দিন ডাঙৰীয়াৰ সমষ্টি তেখেতে গোহালকুনাৰ কথা উল্লেখ কৰিছে কাৰণে ময়ো সদনক জনাব বিচাৰোঁ যে এজন শিক্ষা বিষয়াৰ এক প্ৰচেষ্টাৰ ফলস্বৰূপে আজি 13জনকৈ ছাত্ৰ 13জনকৈ প্ৰাৰ্থী তেওঁলোকে টেট পাছ কৰিবলৈ সক্ষম হ'ল আমাৰ গাৰো ভাষাৰ গাৰো মিডিয়ামৰ বিদ্যালয়সমূহ বন্ধ হোৱাৰ উপক্ৰম হৈছিল কাৰণ গাৰো ল'ৰা ছোৱালীয়ে টেট পৰীক্ষা পাছ নকৰে এই শিক্ষা বিষয়া অপূৰ্ব ঠাকুৰীয়া তেখেতে এই গোহালকোনা গাৰো গাঁৱলৈ গৈ গাঁৱৰ ছাত্ৰ ছাত্ৰীসকলক যিসকল কোৱালিফাইড তেওঁলোকক লৈ বিশেষ কোচিং কেম্প কৰিলে ইউনিভাৰ্চিটিৰ পৰা শিক্ষক নি ডায়েটৰ পৰা শিক্ষক নি তেওঁলোকক প্ৰশিক্ষিত কৰিলে আৰু একেবাৰতে এখন গাঁৱৰ পৰা 13জনকৈ প্ৰাৰ্থীয়ে টেট পৰীক্ষাত উত্তীৰ্ণ হ'ল মই শিক্ষা বিষয়াগৰাকীক ধন্যবাদ জনাইছো বাকি মই জাস্ট অলপ বহক না মানে কোৱেশ্চনটো বেয়া পাইছে নেকি এইটো ৰিপ্লাইটো বহক তো শুনক না গোহালকোনা এলেকাটো স্যার সবতে ৰিয়েক্ট কৰে স্যার উত্তৰটো দিবলৈ দিয়ে উত্তৰটো দিবলৈ দিয়ে এইটো মিছা কথা নেকি নাকি উত্তৰটো দিবলৈ দিয় ৰিপ্লাইত কি অসুবিধা আছে উত্তৰত কি অসুবিধা আছে মোৰ এলআইচি পৰে বুলি মোক ক'বলৈ উঠোতে মোক বাধা দিয়ে এইটো মই বেয়া পাইছো স্যাৰ এইটো মই অধ্যক্ষ ডাঙৰীয়াক মই মোৰ ফালৰ পৰা ক্ষোভ প্ৰকাশ কৰিছো বহক এইটো কি কথা হৈ গ'ল এইটো ভাল কথা ইয়াৰ গৌৰৱৰ অধিকাৰী আমি গোটেই অসম উঠিছিলো মোৰ এলআইচি পৰে পাৰ্ট এটা তাকে ক'ব খুজিছিলো এইটো মানে কিবা সমালোচনা কৰিম বুলি ভাবিয়ে নেকি ডিষ্ট্ৰিক্ট অফিচাৰ অপূৰ্ব ডাঙৰীয়াৰ নাম লৈছে তেওঁক এৱাৰ্ড দিব লাগে তেওঁক অত্যাচাৰ কৰি আছে বহুতে মই সদনৰ দৃষ্টিগোচৰ কৰিছো মই বুজি পোৱা নাই ইমান ভাল কাম কৰিছে মোৰ লগত কৰক মোক কথাটো বুজাই দিয়ক যে গণ্ডগোল ক'ত হ'ল কিয় হ'ল এটা অংশ আপুনি নিজৰ নাম লৈছে মন্ত্ৰীয়ে ৰেছপন্স দিছে আৰু কিহৰ কি থাকি গ'ল 6 গাঁও সমষ্টি 3টা ব্লক শুনিব অধ্যক্ষ মহোদয় বনগাঁও ব্লকটো বকুৰ লগত এণ্টেক আছে বকু থানাই আমাৰ 6 গাঁও বৃহৎ অঞ্চল উকিয়ামলৈ কণ্ট্ৰল কৰে দুইটা সমষ্টি বিভিন্ন সময়ত হৈ থাকে এটা লগত এটা জড়িত আছে কি ভাল কথা হ'ব এইটো বকুৰ হয় খেলা ধুলি হৈ থাকে মই নহয় মই দুইজনৰ মাজত কিয় বুজা পৰা নাই এওঁৰ কথাটো কওঁতে এওঁৰ কিবা এটা থাকি গ'ল বুলি ক'লে ৰিপ্লাইটো দিয়ক সাপ্লিমেণ্টাৰীটো দিবলৈ মানে ৰিপ্লাই দিবলৈ দিয়ক প্ৰশ্ন আছে অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় আৰু কি প্ৰশ্ন থাকিব হৈছে আৰু মন্ত্ৰী মহোদয় প্ৰশ্ন কৰিলে আৰু গণ্ডগোল হ'ব ব্যক্তিগত মাধ্যমৰ বিদ্যালয়সমূহত এটা অভিযোগ আছে যে বহুতকৈ তেওঁলোকে মাচুল সংগ্ৰহ কৰে এই ক্ষেত্ৰত কমিটি বনোৱা হৈছে অধ্যক্ষ মহোদয় কিন্তু মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম এইটো ক্ষেত্ৰত আৰু বিতংভাৱে অধ্যয়নৰ জৰুৰী আছে আৰু এই কমিটিখন ষ্টেট লেভেলত হৈছে অসমৰ প্ৰত্যেকখন জিলা লেভেলতে কমিটিখন সম্প্ৰসাৰণ কৰিব লাগে ইয়াৰ ক্ষেত্ৰত ব্যক্তিগত মাধ্যমে গৰীব জনসাধাৰণক বা কোনোবাক যাতে অত্যাচাৰ কৰিব নোৱাৰে তাৰ ওপৰত শক্তিশালী পদক্ষেপ মন্ত্ৰী মহোদয় ল'ব লাগে ডাঙৰীয়া শক্তিশালী পদক্ষেপ চৰকাৰে ল'ব লাগে কাৰণে চৰকাৰে আইন বনাইছে শক্তিশালী এই ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহক নিয়ন্ত্ৰণ কৰিব লাগে কাৰণেই চৰকাৰে আইন বনাইছে আইনৰ অধীনত ৰুল প্ৰস্তুত কৰিছে তাৰ অধীনত কমিটি গঠন কৰিছে আৰু সেইমতে নাম্বাৰ অফ স্কুলছ আমাৰ যি ফি ৰেগুলেটৰী কমিটি আছে এই ফি ৰেগুলেটৰী কমিটিত এতিয়ালৈকে 2250খন বিদ্যালয়ে তেওঁলোকে পঞ্জীয়ন কৰিছে আৰু চৰকাৰে যিটো নিৰিখ বান্ধি দিছে সেই নিৰিখটো এনে ধৰণৰ প্ৰি প্ৰাইমেৰী এণ্ড ক্লাছ 1 to ক্লাছ 5 এনুৱেল টোটেল ফি পাৰ এনাম 27,000 ক্লাছ 6 to ক্লাছ 10 32,000 সায়েন্স স্ট্ৰীম যদি হয় 37,000 আৰ্ট স্ট্ৰীমত 32,000 কমাৰ্চ স্ট্ৰীমত 33,000 আদাৰ স্ট্ৰীম 35,000 এতিয়া এই যিটো বেঞ্চমাৰ্ক আছে এই বেঞ্চমাৰ্কৰ পৰা যিবিলাক বিদ্যালয়ৰ মাচুলটো কম সেই বিদ্যালয়সমূহক আমি ফিজ ফিক্সেশ্যন কৰাৰ পৰা আমি তেওঁলোকক ৰেহাই দিওঁ আৰু এনেকুৱা ৰেহাই দিয়া বিদ্যালয়ৰ সংখ্যা হ'ল 1,758খন
যিখিনি ইয়াৰ ওপৰত হয় তেওঁলোকৰ কাৰণে ফিক্সেশ্যন কৰিবৰ কাৰণে তেওঁলোকৰ ফিজ কিমান হ'ব তেওঁলোকৰ সেইটো নিৰ্ধাৰণ কৰাৰ কাৰণে তেওঁলোকক ফিক্সেশ্যনলৈ মাতা হয়, তেওঁলোকৰ হিয়াৰিং লোৱা হয় আৰু এনেকুৱা 98খন বিদ্যালয়ৰ ফি ফিক্সেশ্যন এই ফি ৰেগুলেটৰী কমিটিয়ে ইতিমধ্যে কৰিছে। কেইবাখনো বিদ্যালয়ে ৰিভিজনৰ কাৰণে আবেদন কৰিছিলে, 7খন বিদ্যালয় আছিল তেনেকুৱা। এই 7খন বিদ্যালয়ৰ ভিতৰত 6খনৰ ৰিভিজনটো আমাৰ হৈ গৈছে, এখন বিদ্যালয়টো পেণ্ডিং আছে। তাৰে নাম্বাৰ অফ স্কুলছ ফাইল্ড এক্সপেন্সেছ এজ অৰ্ডাৰ অফ হাইকোৰ্ট, কিছুমানে হাইকোৰ্টতো গুচি গৈছে, 13খন বিদ্যালয় তেওঁলোকে হাইকোৰ্টত আবেদন জনাইছে। গতিকে ফি ফিক্সেশ্যন কৰাটো চৰকাৰখনে পদক্ষেপ গ্ৰহণ কৰিছে আৰু এখন ফি ৰেগুলেটৰী কমিটি গঠন কৰিছে। সেই কমিটিখনৰ জৰিয়তে ইয়াক নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা গঠন কৰিছে আৰু ইয়াত চিভিল ছ'চাইটিৰো এটা অৱদান থাকে, কাৰণ ব্যক্তিগত খণ্ডৰ যিসমূহ বিদ্যালয় আছে সেইখিনি বহুখিনি চিভিল ছ'চাইটিৰ ইনিচিয়েটিভত অনুষ্ঠিত হৈছে আৰু বহু বিভিন্ন NGOৰ দ্বাৰা বা ট্ৰাষ্টৰ দ্বাৰা বহুখিনি বিদ্যালয় পৰিচালিত হয়। গতিকে চিভিল ছ'চাইটি হিচাপেও ইয়াত এটা গাৰ্জেনসকলৰো এটা ৰোল থাকে এইখিনি নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত। সেই সহায় সহযোগিতাখিনিও আমি আহ্বান জনাইছো, কিন্তু আমাৰ যিখন ফি ৰেগুলেটৰী কমিটি আছে এই কমিটিখনে সুন্দৰভাৱে কাম কৰি আছে। সাপ্লিমেণ্টাৰী দুটাই পাব। ৰফিকুল ইছলাম। মাননীয় অধ্যক্ষ মহোদয়, ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ নিয়ন্ত্ৰণ সম্পৰ্কে কোৱেশ্যন আছিল, মন্ত্ৰী মহোদয় উত্তৰ দিছে। আমি লক্ষ্য কৰিছো ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত যে খুব সাংঘাতিকভাৱে ইনফ্ৰাষ্ট্ৰাকচাৰ আছে তেনেকুৱা নহয়। কিছুমানত আছে ভাল, অধিক সংখ্যক ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ চৰকাৰী বিদ্যালয়তকৈও কম। কিন্তু আমাৰ ষ্টুডেণ্ট ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত ওচৰত যদি চৰকাৰী বিদ্যালয় আছে খালী, ব্যক্তিগত খণ্ডত গুচি গৈছে, যাৰ কাৰণে আমি বন্ধ কৰিব লগা হৈছে আমাৰ চৰকাৰী বিদ্যালয়। মূলতে কাৰণ হ'ল শিক্ষকৰ অভাৱ। আমাৰ চৰকাৰী বিদ্যালয়সমূহত শিক্ষকৰ অভাৱ আৰু টাইমিং যিটো মেইনটেইন কৰিব লাগে স্কুলে, ব্যক্তিগত খণ্ডই যেনেকৈ কৰিছে আমাৰ ইয়াত অলপ ব্যতিক্ৰম হৈছে। তো মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিম, মোৰ এখন বিদ্যালয় বালিকুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় 1530 জন ছাত্ৰ, আপোনাৰ 12 লৈকে আছে, 7 বছৰৰ পৰা পলিটিকেল ছায়েন্সৰ ছাবজেক্ট টিচাৰজন নাই। মই আজি এসপ্তাহ আগত তাত স্কুলত প্ৰগ্ৰাম কৰি আহিলোঁ। এখন এটা এক্সাম্পলহে মই দিছোঁ। আমাৰ 11-12 গোটেই অসমত যিমান চৰকাৰী চলি আছে হায়াৰ ছেকেণ্ডাৰী, বহুত বিদ্যালয়ত আপুনি পাব যে এই ছাবজেক্ট টিচাৰবিলাক নাই, হাই স্কুলত টিচাৰ নাই, প্ৰাইমাৰীত টিচাৰ নাই, যাৰ কাৰণে মানুহে বিচাৰে যে চৰকাৰী মাধ্যমৰ বিদ্যালয়ত দিব, কিন্তু শিক্ষক নথকাৰ কাৰণে ৰিলি নিলি তেখেতসকলে বাধ্য হৈ ব্যক্তিগত খণ্ডত দিব লগা হয় আৰু ব্যক্তিগত খণ্ডই তেতিয়া সুযোগটো লয়। যাৰ কাৰণে নিয়ন্ত্ৰণ কমিটি যদিও আছে, এইটো এক্টিভ হৈ কাম কৰিব লাগে, সঠিকভাৱে যাতে নিয়ন্ত্ৰণ কৰে, দুখীয়া মানুহৰ ল'ৰা ছোৱালী যাতে চাফাৰ নকৰে, এইখিনি মন্ত্ৰীলৈকে অনুৰোধ। মাননীয় অধ্যক্ষ মহোদয়, আচল সমাধানটো হ'ল যে জনসাধাৰণক সকাহ দিয়া, এই শিক্ষা দান কৰাৰ বিত্তীয় বুজাৰ পৰা জনসাধাৰণক সকাহ দিয়াৰ একমাত্ৰ সমাধানটো হ'ল আমাৰ যিসমূহ চৰকাৰী বিদ্যালয় আছে, চৰকাৰী বিদ্যালয়সমূহৰ গুণগত মান উন্নত কৰিব লাগিব। আৰু এইসমূহ গুণগত মান উন্নত কৰাৰ কাৰণে বৰ্তমান শিক্ষা বিভাগে নিৰন্তৰভাৱে কাম কৰি আছে। আপোনালোকৰ সকলোৰে মোক সহায় সহযোগিতা লাগে। বিধায়কসকল বিভিন্ন অঞ্চলত ঘূৰে, নিজৰ সমষ্টিৰ বিভিন্ন বিদ্যালয় পৰিদৰ্শন কৰে। মোলৈ সৰু ভিডিঅ' ক্লিপ এটা, সৰু মেছেজ এটা হোৱাটছএপ যোগে পঠালেও মই সেইটোৰ পৰা ওপৰত এটা মোৰ একশ্যন আৰম্ভ কৰিম, এই প্ৰতিশ্ৰুতি মই সদনক দিছোঁ। ভিডিঅ' মেছেজ এটা বা সৰু সৰু হোৱাটছএপ মেছেজ এটা দিলেও আমি বহুখিনি উপকৃত হওঁ ক'ত কি চলি আছে। কাৰণ এখন জিলাৰ শিক্ষা বিষয়াজন তেওঁ হাজাৰ হাজাৰ স্কুল থাকে, গোটেইখিনি বিদ্যালয়ত শাৰীৰিকভাৱে প্ৰত্যেকতে উপস্থিত হোৱাটো সম্ভৱপৰ নহয়। উপস্থিত আপোনালোকে যেতিয়া সম্ভৱ হয় সেই সংবাদখিনি আমালৈ দিলে আমি কাৰ্যব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। ধন্যবাদ। শ্ৰী মুজিবুৰ ৰহমান। মাননীয় অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে মাননীয় শিক্ষামন্ত্ৰীৰ পৰা এটা কথা জানিব খুজিছোঁ যে আমাৰ চৰকাৰী বিদ্যালয়ৰ আৰু বেচৰকাৰী বিদ্যালয়সকলৰ মাজত বেচৰকাৰী বিদ্যালয় শিক্ষক আৰু ছাত্ৰৰ যিটো ৰেচিঅ' থাকিব লাগে একে 30:1 আৰু 35:1 আছে, কিন্তু বহু বেচৰকাৰী বিদ্যালয় আছে সেই বিদ্যালয়সমূহত 60:1 হৈ আছে, 70:1 হৈ আছে। গতিকে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিম
যাতে আপুনি এই ক্ষেত্ৰত এটা গুৰুত্ব দিয়ে যাতে একে বেচৰকাৰী কথা, স্কুলবিলাকত মন্ত্ৰী ছাত্ৰ ছাত্ৰীৰ যিটো সংখ্যা আৰু অনুপাত যাতে মিলি থাকে। মাননীয় অধ্যক্ষ মহোদয়, নিশ্চিতভাৱে আমি এইটোত ব্যৱস্থা গ্ৰহণ কৰিম। Question number 66. একদম শর্টলি, টাইম নাই, রিপ্লাইটো যদি লাগে শর্টলি। আমাৰ আপাৰ আছামৰ তামোলবিলাক আমাৰ মিডিল অসমত আহে, বৰাক বেলিৰ পৰাও মিডিল অসমত আহে আৰু এই তামোলবিলাক অহাৰ পিছত তামোলৰ ফেক্টৰীবিলাকত হাজাৰ হাজাৰ দুখীয়া মানুহে এই বাকলিবিলাক গুচাই এটা পইচা পায়, জীৱিকা নিৰ্বাহ হয় আৰু এই বাকলিবিলাকো নি তেওঁলোকে শুকাই, যিহেতু গেছ চিলিণ্ডাৰ এটা কিনিবৰ পইচা নাই, তেওঁলোকে এইখিনি ৰন্ধন কাৰ্যটো ব্যৱহাৰ কৰে। আজি এইখিনি হৈ থকা অৱস্থাত আৰু কৰো চৰকাৰে বহুত পাইছে, প্ৰায় 3 কোটিৰ ওপৰত কৰ আমাৰ নগাঁও জিলাৰ পৰা এক বছৰত পাইছে। বৰ্তমান আজি প্ৰায় 5-6 মাহ আগত হঠাতে ফেক্টৰীবিলাকত নীতি বহিৰ্ভূতভাৱে তলা লগাই দিয়া হ'ল, যাৰ কাৰণে মন্ত্ৰীমহোদয়ে উত্তৰ দিছে যে আমাৰ চিটি ফেক্টৰী চলি আছে বুলি। কিন্তু অধ্যক্ষ মহোদয়ৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ক দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছো, ভয়ত এতিয়া ফেক্টৰীৰ মালিকবিলাকে ব্যৱসায় বন্ধ কৰি দিছে, যাৰ কাৰণে তামোল আমাৰ আপাৰ আছামৰ তামোলৰ খেতিয়কবিলাকেও পইচা পোৱা নাই আৰু দুখীয়া লোকসকলে যে কাম কৰিছিল তেওঁলোকেও আজি কাম পোৱা নাই, এটা হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। গতিকে মই অনুৰোধ জনাইছো এই ক্ষেত্ৰত এটা সুযোগ দিয়াৰ কাৰণে ব্যৱসায়ৰ ক্ষেত্ৰত যাতে সুযোগটো পায়। অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ মহোদয়, মাননীয় সদস্যগৰাকীয়ে যিটো কথা কৈছে মই পৰীক্ষা কৰি চাম বাৰু এই বিষয়টো। আৰু সেকেন্ড সাপ্লিমেন্টাৰী। ছাৰ, মই এইটো ক'ব বিচাৰিছো ব্যৱসায়টো ভালকে চলিব লাগে, চলি আছে বুলি মন্ত্ৰী মহোদয়ে কৈছে, মই ধন্যবাদ জনাইছো আৰু এই ব্যৱসায়টো ভালকে চলি থকাৰ এটা সুব্যৱস্থা কৰি দিব লাগে যাতে মানুহে আদান প্ৰদান কৰিব পাৰে। কাৰণ আমাৰ অসমৰ তামোলবিলাক নাগপুৰ কৈ থাকক একো নাই, এটা কোৱাই কাম আৰু অধ্যক্ষ হয়, অধ্যক্ষ মহোদয়, মই মাননীয় সদস্যগৰাকীক কথা এটা ক'লো যে এইটো মই চাম, এইটো চিন্তা কৰিব লগা নাই। ধন্যবাদ ছাৰ। কুৱেশ্যন নম্বৰ অভাৰ। সৈন্যকালীন শ্ৰীমতী সুমন হৰিপ্ৰিয়া। এটা খালি মই হেৰি আপোনাক কি হ'ল? দৃষ্টিগোচৰ কৰিব বিচাৰিছো। এখন চিঠি আমি পাইছো, সকলো বিধায়কে পাইছে, অনাৰেবল শব্দটোত এপষ্ট্ৰফি এছটো দিয়া নাই। এইটো সৰু কথাত যাই পালে নটিচ ৰুমত কৈ দিব সকলোৰে। শ্ৰদ্ধেয় অধ্যক্ষ মহোদয়, আমাৰ যোৱা 2 বছৰে আমি COVID-19ৰ ক্ষেত্ৰত আমি যুদ্ধ কৰিলোঁ, যুদ্ধ কৰি পেলাই আমি অলপমান এটা নৰ্মেলচি লাইফলৈ আমি আহিছোঁ ঘূৰি, কিন্তু তাৰ পাছত এই তৃতীয় ৱেভ যিটো আহিছে অমিক্ৰণ, এই অমিক্ৰণটোৱে সঁচাকৈ আমাৰ গোটেই পৃথিৱীবাসীক এই অমিক্ৰণটোৱে আমাক সঁচাকৈ অলপ চিন্তাত পেলাইছে নেকি? কাৰণ হুৱে কৈছে যে ইট ইজ এ ভেৰি ফাষ্ট মুভিং ভেৰিয়েণ্ট, অলপ ডেল্টা ভাইৰাছতকৈ, যিটো আমি আগৰ ভাইৰাছ যিটো আমাৰ এটেক কৰিলে, ডেল্টা ভাইৰাছতকৈ ই কিন্তু অলপমান ইট ইজ মুভিং ভেৰি ফাষ্ট। গতিকে ইতিমধ্যে দেখা গৈছে ৱৰ্ল্ডৰ প্ৰায় 100খনতকৈ বেছি কাণ্ট্ৰিত মানে অমিক্ৰণ মানে স্প্ৰেড হৈছে আৰু এইটো সঁচাকৈ এটা চিন্তাৰ বিষয়। বহুতে ইতিমধ্যে মানে এয়াৰলাইন্স পৰ্যন্ত, ছিংগাপুৰ এয়াৰলাইন্স পৰ্যন্ত মানে বন্ধ হৈ গ'ল। চাইনাৰ চিয়ান এৰিয়াটো লকডাউন ঘোষণা কৰিলে, 1.5 লাখ পপুলেশ্যনত ঘৰৰ ভিতৰত সোমাই থাকিবলৈ কৈছে। Honorable Parliamentary Affairs Minister, তেখেতে হেল্থৰ ওপৰত দি আছে 0 আৱাৰ। Honorable Health Minister নাই, ৰেছপন্ড কোনে দিব? ঠিক আছে, হ'ব, কৈ থাকক, কৈ যোৱা। মন্ত্ৰী নাছিলে, মই কৈছো আপোনাৰ কথাটো কোনে জবাব দিব? হয়, কৈ থাকক এতিয়া। গতিকে যিটো গোটেই পৃথিৱীবাসী চিন্তিত হৈ পৰিছে, যিটো হুৱে কৈছে ইট ইজ ভেৰি ফাষ্ট মুভিং ভেৰিয়েণ্ট দেন ডেল্টা ভাইৰাছ, গতিকে ডেল্টাতকৈ যদি বেছি ফাষ্ট যায় গতিকে চিন্তা কৰিবলগীয়া। কাৰণ 26 নৱেম্বৰত যেতিয়া ডিটেক্ট হৈছিল সাউথ আফ্ৰিকাত, এতিয়া চাওক 100খনতকৈ বেছি কাণ্ট্ৰিত ইতিমধ্যে আমাৰ অমিক্ৰণ ভাইৰাছ মানে পোৱা গৈছে বা দেখা পোৱা গৈছে বা স্প্ৰেড হৈছে। ব্ৰিটেইন বিৰাট চিন্তিত হৈ পৰিছে, আমাৰ আমেৰিকা হওক। গতিকে চবতছে ডাঙৰ কথা, চাইনাৰ চিয়ান এৰিয়াত 1.5 লাখ লোকক কৈছে যে ঘৰৰ ভিতৰত থাকক।
আৰু ইতিমধ্যে যাতায়াত পৰ্যন্ত বহুত এয়াৰলাইন্সে বন্ধ কৰি দিছে, ছিংগাপুৰ এয়াৰলাইন্স হওক, আমাৰ ভাৰত সাইলেন্ট প্লিজ, সাইলেন্ট। গতিকে আমাৰ বিষয়টো সিৰিয়াস, অমিক্ৰণৰ ওপৰত তেখেতে কৈ গতিকে আছে। ভাৰতবৰ্ষত অমিক্ৰণ আমাৰ 2 ডিচেম্বৰত কৰ্ণাটকৰ বেংগলোৰত ফাৰ্ষ্ট ডিটেক্ট হৈছিল 2টা কেছ। গতিকে 2 ডিচেম্বৰৰ পৰা আজি চাওক 230টা যোৱাকালিলৈকে হ'ল, আৰু আজি 5টা আকৌ নতুন কেছ পোৱা গৈছে। গতিকে 235 এতিয়ালৈকে 235 হৈ গ'ল। গতিকে চাবলৈ গ'লে ভাৰতবৰ্ষও মানে যিটো আৰু এটা কথা আছে ইয়াতে, অমিক্ৰণ ভাইৰাছে বুলি যেতিয়া পপুলেশ্যন বেছি হয়, ঘন জনবসতিত অমিক্ৰণে বেছি ফাষ্ট যায়। গতিকে আমি ভাৰতবৰ্ষ বা অসম এই বিষয়ে আমি অকণমান ৰিচাৰ্চৰ প্ৰয়োজন আছে অমিক্ৰণৰ ওপৰত। আৰু এইটো এইমছৰ ডাইৰেক্টৰ ৰণদীপ গুলেৰিয়া এটা কথা ক'লে, সেইটো বিষয়ে এটা চিন্তা কৰিবলগীয়া যে দিছ নিউ ভেৰিয়েণ্ট হেজ দ্য পটেঞ্চিয়েল অফ ডেভেলপিং ইমিউনোস্কোপ mechanisms which may lead to decreased efficiency of COVID-19 vaccine. এটি পিটিয়ে এটা ৰিপৰ্টত প্ৰকাশ পাইছে। গতিকে আমাৰ এইটো এটা ৰিচাৰ্চ কৰিবলগীয়া যে আমি যিখিনি ভেকচিন আমাৰ ডাবল ড'জ ভেকচিন হ'ল, গতিকে এতিয়া কিমান প্ৰতিষেধক হিচাপে আমি কামত আহিব অমিক্ৰণৰ ওপৰত, সেইটো এটা চিন্তা কৰিবলগীয়া। আৰু কিছুমান দেশততো এতিয়া বুষ্টাৰ পৰ্যন্ত প্ৰয়োগ কৰিছে। গতিকে আমি কেনেকুৱা ধৰণৰ আমি কি চিন্তা কৰিছোঁ বুষ্টাৰ ড'জৰ ক্ষেত্ৰত। আৰু চবতছে ডাঙৰ কথা, যিহেতু এতিয়া খ্ৰীষ্টমাছ আহি আছে, নিউ ইয়েৰ্ছ ইভ পাৰ্টিজ আহি আছে, গতিকে আমি কেনেকুৱা ধৰণৰ আমাৰ গাইডলাইনছ হ'ব। কাৰণ এতিয়া বহুত চিলড্ৰেনৰ ক্ষেত্ৰতো মাক বাপেকো অকণমান স্কুলত পঠিয়াবলৈ অকণমান চিন্তা কৰি আছে, কাৰণ নতুন ভেৰিয়েণ্ট আমি তেওঁৰ লক্ষণবিলাকে আমি নাজানো। আৰু কেনেকৈ স্প্ৰেড হৈছে আপুনি চাওক, মহাৰাষ্ট্ৰত 65 কেছ, দিল্লীত 57, তেলেংগানাত 24, কৰ্ণাটকাত 19, ৰাজস্থান 22, কেৰালাত 15, গুজৰাট 14, 15খন ৰাজ্যত এনেকৈ 15খন ৰাজ্যত হ'ল। আৰু আমাৰ অসমৰ ওচৰ পালেহি উৰিষ্যা এণ্ড ৱেষ্ট বেংগল। গতিকে তাতো এইটো অমিক্ৰণ ভাইৰাছটোৰ মানে ৰোগী পোৱা গৈছে। গতিকে আমাৰ এই ক্ষেত্ৰত সজাগতা কেনেকুৱা ধৰণৰ সজাগতা হ'ব বা কেনেকুৱা ধৰণৰ আমি কৰিম। যোৱাবাৰ আমি দেখিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, তেতিয়াৰ হেল্থ মিনিষ্টাৰে কেনেকৈ এটা যুদ্ধকালীন গতিত আমাক এটা সুৰক্ষা প্ৰদান কৰিছিল। গতিকে এই ক্ষেত্ৰত আমাৰ এই বৰ্তমানৰ হেল্থ মিনিষ্টাৰৰ পৰা আমি আশা কৰিম যে কেনেকুৱা ধৰণৰ আমাৰ ৰাইজক অৱগত কৰিব। অনাৰেবল মিনিষ্টাৰ 5 মিনিটছৰ ভিতৰত দিব লাগিব। মই একেবাৰে চমুকেও ক'ব পাৰিম, আৰু যদি কিবা কথা জানিব লগা থাকে দীঘলকেও ক'ব পাৰিম। আপুনি 5 মিনিট পাব। ঠিক আছে, কম হ'লে ভাল। কমকৈ কৈছোঁ তেতিয়াহ'লে। মাননীয় অধ্যক্ষ মহোদয়, এটা গুৰুত্বপূৰ্ণ বিষয় সদনৰ মজিয়ালৈ আজি মাননীয় সদস্যা সুমন হৰিপ্ৰিয়া ডাঙৰীয়ানীয়ে অনাৰ কাৰণে আৰু অধ্যক্ষই এইটো অনুমতি দিয়াৰ কাৰণে মই প্ৰথমে ধন্যবাদ জনাইছোঁ। এই কোভিড সম্পৰ্কত আমি সকলোৱে অভ্যস্ত, তাত কোনো ইয়াৰ পৰা আঁতৰি থকা নাই। প্ৰায় সকলৰ গাতে লাগিছে, লাগি পেলাই হয়তো কোনোবাই গম পাইছোঁ হস্পিটেললৈ গৈছোঁ, কোনোবাই হয়তো গম পোৱা নাই, তাতে গাতে আৰু নাইকিয়া হৈছে। গতিকে এই ক্ষেত্ৰত আমি বিশেষকৈ ৰাইজৰ প্ৰতিনিধিসকলে ৰাইজৰ ওচৰত গৈ সকলোখিনি সহায় সাৰথি কৰিছোঁ। এতিয়া কোভিডৰ আজি অমিক্ৰনৰ কথাটো ইয়ালৈ আহিছে। এইটো এটা লেটেষ্ট ভেৰিয়েণ্ট। ইয়াৰ আগতে আলফা বিটা হৈছে, তাৰপিছত ডেল্টা হৈছে। যেতিয়া মানে 2019 চনৰ সেই সময়তেই চাইনাত যেতিয়া আৰম্ভ হৈছিল, তেতিয়া আলফা বিটা সেইটো আমাৰ ইয়ালৈ স্প্ৰেড কৰিলে, গোটেই পৃথিৱীলৈ স্প্ৰেড কৰিলে, চমুকৈ কৈছোঁ মই। তাৰপিছত ইয়াক আকৌ এইটো গৈ পেলাই মিউটেশ্যন হৈ এইটো ডেল্টা হ'ল। গতিকে ডেল্টা হোৱাৰ পিছত তেতিয়া ছেকেণ্ড ৱেভটো ডেল্টা, ফাৰ্ষ্ট ৱেভটো আলফা বিটা আছিল, আৰু এতিয়া অ'মাইক্ৰন আহি আছে। এই ক্ষেত্ৰত অ'মাইক্ৰনটো আমাৰ প্ৰথম এতিয়া ওলাইছিলে বিশেষকৈ দক্ষিণ আফ্ৰিকাৰ বটছৱানা, তাতে 24 নৱেম্বৰ 2021, 24 নৱেম্বৰ 2021 তাৰিখে যেতিয়া এইটো গম পালে, তেতিয়া 26 নৱেম্বৰ 2021 তাৰিখে ভেৰিয়েণ্ট অফ কনচাৰ্ণ B11529 এইটো বিশ্ব স্বাস্থ্য সংস্থাই ইয়াৰ যিটো
বৈজ্ঞানিক ব্যৱস্থাৰে ইয়াৰ যিটো সমীকৰণ সেইটো উদ্ভাৱন কৰিলে, কৰি পেলাই আমাক জানিবলৈ দিলে। তাৰপিছতেই 27 নৱেম্বৰ 2021 তাৰিখৰ দেশৰ বিভিন্ন ভ্ৰমণ সম্পৰ্কীয় ওমাইক্ৰন সংক্ৰমণৰ ঘটনাৰ প্ৰতিবেদনবিলাক তাৰ পৰাই আহি আছে, তাৰ পিছৰ পৰাই হেৰি হৈছে, আৰম্ভ হ'ল। এতিয়া আমি তেখেতে যিহেতু ওমাইক্ৰনৰ কথা কৈছে, মই সেইটোলৈ আহিছোঁ। ইয়াৰ যিটো স্পাইক প্ৰটিন, সেই স্পাইক প্ৰটিনটোত মানে মিউটেশ্যন হৈছে। স্পাইক প্ৰটিন বুলি কওঁতে আমি যে টিভিত দেখুৱাই থকা দেখোঁ ন, যিবিলাক স্পাইক, এইটো তাত মিউটেশ্যন হৈছে। তাত মিউটেশ্যন হোৱাৰ কাৰণে ইয়াৰ ইনফেকশ্যনটো অলপ বেছি বুলি বৈজ্ঞানিকসকলে কৈছে। ইনফেকশ্যনটো বেছি বুলি কোৱাৰ কাৰণে আমি দেখিছোঁ যে এতিয়া ইউনাইটেড কিংডম হওক, ফ্ৰান্স হওক, এই দুখন কাণ্ট্ৰিতে স্প্ৰেডটো বেছি হৈছে। আৰু মানে ইউকেটো এদি ডেইলি 1 লাখকৈ ইয়াৰ মানে স্প্ৰেড হৈছে। তাৰপিছতে আমাৰ এই ক্ষেত্ৰত ইতিমধ্যে ভাৰতবৰ্ষত আমাৰ হৰিপ্ৰিয়া ডাঙৰীয়ানীয়ে কৈ গৈছে, আজিলৈকে 236টা এতিয়ালৈকে লেটেষ্ট মানে ইয়াত পাইছে। তাৰ বাদে এতিয়া আমি পোৱা নাই। অসমত এতিয়ালৈকে আমি পোৱা নাই। অসমত যিখিনি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব লগা হৈছে আমি সেইখিনি কৰিছোঁ। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই ক্ষেত্ৰত বিশেষ তৎপৰতা গ্ৰহণ কৰি আছে ভাৰতবৰ্ষৰ কাৰণে, আৰু তেখেতে ঘনাই ঘনাই এই বিষয়ত আলোচনা বিলোচনা আৰু স্বাস্থ্য বিভাগৰ ক্ষেত্ৰতো কিছু ডিৰেকশ্যন তাৰ পৰা আহিছে। লেটেষ্ট ডিৰেকশ্যন যোৱা পৰহিও আমাৰ তালৈ আহিছে যে আমি এতিয়া সময়ত কি কৰিব লাগে। এতিয়া হৈছে যে আমি ওমাইক্ৰনটোৰ তেওঁলোকৰ মতে কৈছে যে আমাৰ ডেল্টাতকৈ 3 গুণ বেছি দ্ৰুত গতিত এইটো সংক্ৰমণ হ'ব। যোৱাকালি 21 তাৰিখে ভাৰত চৰকাৰে যিখন আমাক তেখেতসকলে সকলো বৈজ্ঞানিক গৱেষণা আদিৰ পিছত যিটো ডিৰেকশ্যন আমালৈ আহিছে, তাৰপিছত তেওঁলোকে কৈছে যে ওমাইক্ৰনটো 5 মিনিট হৈ গ'ল। 5 মিনিট হৈ গ'ল। ঠিক আছে, চমুৱাই দিছোঁ মই। তাৰপিছত এই ক্ষেত্ৰত আমাক কিছুমান ডিৰেকশ্যন দিছে যে আমি মানে ডিষ্ট্ৰিক্ট লেভেলত, ষ্টেট লেভেলত যিখিনি ভিজিলেন্স সেইখিনি তৈয়াৰ কৰিব লাগে। ট্ৰেকিং, টেষ্টিং আৰু এইখিনি কাম আৰম্ভ কৰিব লাগে। তাৰপিছত ইয়াত মানে 100% ভেকচিনেশ্যনত গুৰুত্ব দিব লাগে। গতিকে ভুৱা প্ৰচাৰ আদি যাতে নহয় এইটোত চাব লাগে। ফিল্ডত যিখিনি অফিচাৰ আছে তেওঁলোকক আকৌ ট্ৰেইন আপ কৰি ফিল্ডলৈ পঠাব লাগে। এইটো লেটেষ্ট ডিৰেকশ্যন এইখন ভাৰত চৰকাৰৰ পৰা আহিছে। গতিকে সেইমতে আমি ইতিমধ্যে প্ৰস্তুতি কৰিছোঁ। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ক্ষেত্ৰত এক বিশেষ তৎপৰতাৰে আমাৰ স্বাস্থ্য বিভাগৰ লগত আলোচনা কৰি এই কামখিনি দ্ৰুতগতিত আমি আগবঢ়াবলৈ ঠিক কৰিছোঁ। আৰু আমাৰ সন্মানীয় সদনৰ প্ৰতিজন সন্মানীয় প্ৰত্যেকজন সদস্যক মই অনুৰোধ কৰিবলৈ বিচাৰিছোঁ যে এই ক্ষেত্ৰত আপোনালোকৰ সকলোৰ যাতে সহযোগ আগবঢ়ায়, ইয়াকে কৈ মোৰ বক্তব্য সামৰণি। ধন্যবাদ। শ্ৰী কমলেশ্বৰ দেৱ পুৰোহিত। ধন্যবাদ। দৈনিক যুগসংঘ পত্রিকা প্রকাশিত স্বচ্ছ ভারত অভিযানের নামে 65 লক্ষের কেলেঙ্কারি করিমগঞ্জ পৌরসভায় বিষয়টা উত্থাপন করার সুযোগ দেওয়ার জন্য অধ্যক্ষ মহোদয় আমি ধন্যবাদ জ্ঞাপন করছি। অধ্যক্ষ মহোদয়, স্বচ্ছ ভারত মিশনে প্রায় 5 থেকে 6 কোটি টাকা করিমগঞ্জ মিউনিসিপালিটি দেওয়া হলো এবং সেই টাকা প্রত্যেকটা মিউনিসিপালিটিতে দেওয়া হয়েছিল। অধ্যক্ষ মহোদয়, সেই মর্মে 20 মার্চ 2020 তারিখে ডিসি কনফারেন্সে একটা মিটিং হয়। এখানে মাইনিউটস তৈরি করা হয় অধ্যক্ষ মহোদয়, এবং আমি যে কথাগুলো বলবো প্রত্যেকটা কথার তথ্য দিয়ে একটা তথ্য দিয়ে কথাগুলো বলবো অধ্যক্ষ মহোদয়। এবং সেই মাইনিউটস যে রেডি করা হয় তাতে অনেকগুলো জিনিস কেনার কথা বলা হয়। এখানে গাড়ির কথা কেনার বলা হয়, ট্রাইসাইকেল, অনেক জিনিসগুলো কেনার কথা হয়। এবং সেই যে সেই মাইনিউটসটা রিসিভ করেন মিউনিসিপালিটির ভাইস চেয়ারম্যান 23 তারিখে রিসিভ করেন অধ্যক্ষ মহোদয়। এই হচ্ছে গিয়ে কপি, 23 তারিখের কপি যিনি রিসিভ করেছিলেন ভাইস চেয়ারম্যান। এবং
সেই রিসিভ 23 তারিখ করা হয়, কিন্তু 21 তারিখে বিশেষ করে চ্যালেঞ্জার বার্তা সাপ্তাহিক পত্রিকা 21 তারিখ থেকে 26 তারিখ পর্যন্ত সময় দেওয়া হয়। 23 তারিখে রিসিভ করা হয়, 21 তারিখে টেন্ডার কল করা হয়। 21 অব্দি 26 অধ্যক্ষ মহোদয় 1 মাসের সময় ছিল, 21 থেকে 26 অব্দি সময় ছিল অধ্যক্ষ মহোদয়। বিশেষ করে চ্যালেঞ্জার বার্তা পত্রিকা সাপ্তাহিক পত্রিকা, সেই পত্রিকা 21 তারিখে যদি টেন্ডার কল করা হয় তাহলে 21 তারিখ প্রকাশিত হতে হবে, সেটা প্রকাশিত হলো 25 তারিখ অধ্যক্ষ মহোদয়। চ্যালেঞ্জার বার্তা 25 তারিখ প্রকাশিত হলো। এবং সবচেয়ে বড় ব্যাপার হচ্ছে কি অধ্যক্ষ মহোদয় 26 তারিখে প্রকাশিত হয় এবং 7 তারিখ অধ্যক্ষ মহোদয় 7 তারিখ জেলাধিপতির কাছে সেই নোটিশ যায় যে জেলাধিপতি আপনি ইয়ে করুন, ডিআইপি রেখে দিন যাতে পেপারে যাতে পাবলিশ করানো হয়। 7 তারিখ এবং ডিআইপির কাছে আর 7 তারিখ পাঠানো হয়। অধ্যক্ষ মহোদয় 9 তারিখ আবু তাহের খানের নামে 55 লক্ষ টাকার চেক দেওয়া হয়। চেক নাম্বার অধ্যক্ষ মহোদয় বিশেষ করে বলছি, চেক নাম্বার হচ্ছে গিয়ে 76017306 এক্সাইজ ব্যাংকের চেক অধ্যক্ষ মহোদয়। দুটো চেক দেওয়া হয় আবু তাহের খানের নামে এবং সেই কন্ডিশনে আছে অধ্যক্ষ মহোদয় যে 1 মাসের ভিতরে সব জিনিসগুলো মিউনিসিপ্যালিটি দিতে হবে অধ্যক্ষ মহোদয়। আমি চ্যালেঞ্জ দিয়ে বলছি এই পবিত্র বিধানসভা অধ্যক্ষ মহোদয়, একটাও জিনিস এবং আমি মনে করি হয়তো বা 30% জিনিস দেওয়া আছে, 70% জিনিস এখনো মিউনিসিপ্যালিটিতে যায়নি অধ্যক্ষ মহোদয়। এবং বিশেষ করে অধ্যক্ষ মহোদয় সেই 55 লক্ষ টাকা চেক দেওয়া হলো, কিন্তু চেক দেওয়া হওয়ার পর যে জিনিস যে দেওয়া হবে সেই জিনিস অধ্যক্ষ মহোদয় দেওয়ার জন্য যে তৎপরতা দেখানো উচিত ছিল, কতটুকু জিনিস দেওয়া হলো, কি জিনিস দেওয়া হলো, সেসফুল দেওয়া হলো কি দেওয়া হলো না, সেই জিনিসগুলো অধ্যক্ষ মহোদয় দেওয়া হলো না। আর সবচেয়ে বড় ব্যাপার হচ্ছে কি অধ্যক্ষ মহোদয় সেই কাজটা কোন সময় সংগঠিত হলো? 22 মার্চ থেকে 22 মার্চ থেকে 24 মানে এই যতগুলো কাজ সংগঠিত হয়েছিল সেই কাজটা সংগঠিত হলো যখন জনতা কারফিউ ছিল অধ্যক্ষ মহোদয়। সেই চেক দেওয়া হলো, টেন্ডার কল করা হলো, যত ধরনের কাজ, অর্থাৎ আমাদের প্রধানমন্ত্রী ঘোষণা করেছিলেন সেই সময় আপনারা সবাই জানেন যে ঘোষণা করেছিলেন যে জনতা কারফিউর জন্য লকডাউন দিয়েছিলেন, যে প্রাইম মিনিস্টার নরেন্দ্র মোদী কল ফর কমপ্লিট লকডাউন ফর এন্টায়ার নেশন ফর 21 ডেজ। 21 দিনের জন্য সমস্ত ভারতবর্ষকে লকডাউন দেওয়া হয়েছিল। কিন্তু দুঃখের ব্যাপার অধ্যক্ষ মহোদয় সেই চেক থেকে শুরু করে সেই টেন্ডার থেকে শুরু করে প্রত্যেকটা কাজ এই 21 দিনের ভিতরে করা হলো অধ্যক্ষ মহোদয়। অর্থাৎ এই যে আবু তাহের খান সে টেন্ডার দেওয়ার জন্য আসবে শিলচর থেকে, কিভাবে আসলো? সেই টেন্ডার যে নোটিশ যে পাবলিশ হলো যে কিভাবে হলো? তো ব্যাপার হচ্ছে কি এই যে বৃহৎ একটা কেলেঙ্কারি, এবং কেলেঙ্কারি কাকে বলে, চুরি কাকে বলে, কিভাবে কেলেঙ্কারি করতে হয়, সেই জিনিসটা করিমগঞ্জ মিউনিসিপ্যালিটির এই স্বচ্ছ ভারত অভিযানের যে কেলেঙ্কারি, সেই কেলেঙ্কারিকে আমরা দেখতে পাই অধ্যক্ষ মহোদয়। আরো সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে যে বিশেষ করে টিপার একটা কেনার কথা ছিল, সেই টিপার কেনার কথা ছিল, কিন্তু সেই জায়গায় একটা মারুতি ভ্যান একটা কিনা হলো অধ্যক্ষ মহোদয়। সেই ভ্যানটা নিয়ে যখন সার্ভিস সেন্টারে গেল আমার গাড়িটা সার্ভিসিং করার জন্য, সেই সার্ভিস সেন্টারে অনলাইনে যখন সেটাকে সার্চ করলো, দেখা গেল সেই গাড়ি মারুতি টিপারের জায়গায় মারুতি ভ্যান, সেই মারুতি ভ্যানও আবু তাহের খানের নামে, করিমগঞ্জ মিউনিসিপ্যালিটির নামে নয়, সেটা আবু তাহের খানের নামে এখনো রেজিস্টার করা। অধ্যক্ষ মহোদয় আমার অনুরোধ থাকবে আপনাদের কাছে, এই যে বৃহৎ কেলেঙ্কারি, আমি বিশ্বাস করি যে আমাদের মুখ্যমন্ত্রী গুড গভর্নেন্সের কথা বলে থাকেন। কয়েকদিন আগে দেখেছি দিল্লিতে উনি গিয়েছিলেন এবং বলেছেন যে গুড গভর্নেন্সের কথা, যে আমাদের স্বচ্ছ ভাবমূর্তি, গুড গভর্নেন্স, ভালো ভালো কথা বলেছেন, আমরা একমত, ভালো হলে আমাদের কোনো আপত্তি নেই। কিন্তু অধ্যক্ষ মহোদয় গুড গভর্নেন্সের কথা, এটাকে গুড গভর্নেন্স? অতএব অধ্যক্ষ মহোদয় আমরা যদি দেখি তাহলে আপনাদেরকে আমি সেই তথ্য দিয়ে প্রত্যেকটা তথ্য দিয়ে বলছি। অতএব সেই তথ্যের উপর ভিত্তি করে আমার অনুরোধ অধ্যক্ষ মহোদয় 2 মিনিট, অনলি 2 মিনিট বলছে, 2 মিনিট উত্তর দেবেন। বিশেষ করে 21 তারিখে অধ্যক্ষ মহোদয় 28 লক্ষ টাকার চেক দেওয়া হলো আপনাদের প্রজেক্ট জ্যোতির। সেই প্রজেক্ট জ্যোতির 204টা জায়গায় সেই বেনিফিশিয়ারি বিশেষ করে ইলেকট্রিক খুঁটি দিয়ে সেই লাইট লাগানোর কথা ছিল, অধ্যক্ষ মহোদয় একটা জায়গায় লাইট লাগানো হয় অধ্যক্ষ মহোদয়। বিশেষ করে আমি বিরোধী দলের বিধায়ক, শাসক দলের বিধায়ক বা শাসক দলের কেউ যদি দুর্নীতি করে তাহলে তার উপর কি ব্যবস্থা নেওয়া হবে? আমি মন্ত্রী মহোদয়ের কাছে অনুরোধ রাখবো যে আপনি বিশেষ করে সেই ব্যাপারের উপর একটা এনকোয়ারি টিম পাঠানো হোক। ইতিমধ্যে আমরা কিন্তু অলরেডি লিখিতভাবে জানিয়েছি, আপনাদের ডিপার্টমেন্টে জানিয়েছি,
ডিপার্টমেন্ট থেকে পাঠানো হয়েছে। আমি চাই একটা হাই লেভেল টিভি এর একটা এনকোয়ারি হোক, কারণ যেহেতু শাসক দলের ব্যাপার, শাসক দলে যদি দুর্নীতি করে তাহলে সেই দুর্নীতির তদন্ত হবে কি হবে না সেটাই আজকের দিনের প্রশ্ন। হয়তোবা বিরোধী দলে কেউ কিছু করতো তাহলে হয়তোবা আজকের দিনে হয়তোবা জেলে পাঠানো হতো, কিন্তু আজকের দিনে শাসক দলের কেউ যদি সেই দুই নম্বরই বা সেই কেলেঙ্কারিতে জড়িত থাকে তার উপর কি ধরনের ব্যবস্থা নেওয়া হবে সেটাই আজকে মন্ত্রী মহোদয়ের কাছে আমি ধন্যবাদ। অনারেবল মিনিস্টার হয়েছে, কমলেশ্বর হয়েছে, অনারেবল মিনিস্টার। অধ্যক্ষ মহোদয়, মাননীয় সদস্য কমলাক্ষ দে পুৰকাষ্ট ডাঙৰীয়াই যিখিনি কথা ক'লে, মোৰ হাতত যিখিনি তথ্য আছে তাত দুটা কথা তেখেতে অভিযোগ আনিছে যে গাড়ী কিনাৰ নামত কেলেংকাৰী হৈছে, আৰু 2 নম্বৰটো হ'ল যে কৰ্মচাৰীয়ে দৰমহা পোৱা নাই। কৰ্মচাৰীৰ দৰমহাৰ ক্ষেত্ৰত মই জনাব বিচাৰোঁ যে অসম পৌৰসভা আইন দি আছাম মিউনিচিপাল এক্ট 1956 সেকশন 50 অনুসাৰে পৌৰ নিগম কৰ্মচাৰীৰ দৰমহা দিয়াৰ দায়িত্ব পৌৰসভাৰ ওপৰত ন্যস্ত কৰা হৈছে। তথাপিও অসম চৰকাৰে ডিভলিউশ্যন ফাণ্ড ৰেভিনিউ গেপৰ জৰিয়তে দৰমহা আৰু অন্যান্য কামৰ বাবে বিত্তীয় বছৰ 21-22ৰ বাবে কৰিমগঞ্জ পৌৰসভাক 74,28,318 ইমান টকা মুকলাই দিছে যে কৰ্মচাৰীক দৰমহা দিব পাৰে। তাৰ পিছত দৰমহা কিয় হোৱা নাই মই ক'ব নোৱাৰিম, কিন্তু ইয়াৰ ওপৰত খবৰ লোৱাৰ কাৰণে আৰু ইনকুৱাৰী কৰাৰ কাৰণে কোৱা হৈছে। স্বচ্ছ ভাৰত অভিযানৰ নামত 56 লক্ষ কেলেংকাৰী কৰিমগঞ্জ পৌৰসভাই এই যিটো কথা ওলাইছে, মোৰ হাতত যিখিনি তথ্য আহিছে এই তথ্য মতে তাত গাড়ী কিনা হৈছে চিজফুল ক্লিনাৰ 2000 লিটাৰৰ কিনা হৈছে 10,50,000 টকাত, মিনি হাইড্ৰলিক ট্ৰিপাৰ দুটা কিনা হৈছে 6,50,000 টকা কৰি। ইয়াত যদি কিবা দুৰ্নীতি হৈছে, কাৰোবাৰ নামত মানে মিউনিচিপালিটিৰ নামত অহা নাই, যিটো স্পেচিফিকেশ্যনৰ গাড়ী আছিল এই স্পেচিফিকেশ্যনৰ গাড়ী কিনা হোৱা নাই, যেতিয়া গোটেইটো লকডাউন হৈ আছিলে, গোটেই ভাৰতবৰ্ষ বন্ধ আছিলে, এই সময়ত কেনেকে লেনদেন হ'ল, কেনেকে নিবিদা কল কৰিলে, কেনেকে গাড়ী সাপ্লাই হ'ল, এই গোটেই কথা সামৰি এটা ইনকুৱাৰী দিয়া হ'ব। এই আশ্বাসন মই আপোনাৰ মাধ্যমত সদনক দিব খুজিছোঁ। দ্বিতীয় কথা, তেখেতে যিটো শাসকীয় দলে দুৰ্নীতি কৰিলে কি হ'ব, বিৰোধী দলে দুৰ্নীতি কৰিলে জেলত যাব, তেনেকুৱা কোনো কথা নহয়। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিটো চৰকাৰ চলি আছে, দুৰ্নীতিৰ লগত কাৰো সম্পৰ্ক থাকিব নোৱাৰে। শাসক দলৰ মানুহ হওক বা বিৰোধীৰ মানুহ হওক সমান মানে চকুৰে চবক চোৱা হ'ব, এই কথাটো তেখেতে বাৰম্বাৰ কৈ আহিছে। অধ্যক্ষ ডাঙৰীয়া, আপোনাৰ মাধ্যমত মই সদনক জনাব বিচাৰিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিয়াৰ পিছত বহু ধৰণৰ ৰিফৰ্মছ আমি আৰ্বান এফেয়াৰ্ছ আৰু মিউনিচিপাল ডিপাৰ্টমেণ্টত আনাৰ চেষ্টা কৰি আছোঁ, আৰু ইয়াৰ ফলত ট্ৰেড লাইচেন্স গোটেই অসমত ইনষ্টেণ্ট এণ্ড অনলাইন কৰা হ'ল। আগত আছিল যে ট্ৰেড লাইচেন্স বিচাৰি গ'লে ট্ৰেড লাইচেন্স নাপায়, মিউনিচিপালিটিত 3 মাহ 6 মাহ লাইচেন্সৰ কাৰণে মানে মানুহে হাৰাশাস্তি কৰি ঘূৰি থাকে। আজি গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনত যদি লাইচেন্স ল'ব লাগে, আপুনি 10 মিনিটৰ ভিতৰত লাইচেন্সটো ঘৰত বহি অনলাইন পাব আৰু ইনষ্টেণ্ট পাব। ইয়ে নহয় যে অনলাইন এপ্লাই কৰিলে কোনোবাই ইণ্টাৰভেনশ্যন কৰিব তাৰপিছত পাব। আপুনি যাব, যিখিনি 3খন নথি বিচৰা হৈছে এই নথি দিয়াৰ লগে লগে আপুনি পইচা জমা দিয়ক আৰু লাইচেন্সটো লৈ লওক। আৰু তেনেকুৱা গোটেই অসমত মিউনিচিপাল লাইচেন্স ইনষ্টেণ্ট এণ্ড অনলাইন আমি কৰিছোঁ। এই কথাটো মই আপোনাৰ জৰিয়তে মাননীয় সদনক জনাব বিচাৰিছোঁ। অনলাইন প্ৰপাৰ্টি টেক্স এছেছমেণ্ট এণ্ড পেমেণ্ট, আগত প্ৰপাৰ্টি টেক্স মিউনিচিপালবোৰে লোৱা নাছিলে, কোনোবাই প্ৰপাৰ্টি টেক্স দিব বিচাৰিলেও প্ৰপাৰ্টি টেক্স লোৱাৰ সুযোগ নাছিলে। এতিয়া গোটেই অসমত প্ৰপাৰ্টি টেক্স আমি অনলাইন এছেছমেণ্ট আৰু পেমেণ্ট ইয়াৰ ব্যৱস্থা আমি কৰিছোঁ। আৰু মেনুৱেল প্ৰপাৰ্টি টেক্স পেমেণ্টটো গোটেই অসমত আমি বন্ধ কৰিছোঁ। মেনুৱেল ট্ৰেড লাইচেন্স ইছ্যু কৰা গোটেই অসমত আমি বন্ধ কৰিছোঁ। চ' এটা ডাঙৰ ৰিফৰ্মছ হৈছে। সৰু সৰু মানুহে সৰু সৰু কামৰ কাৰণে যিটো হাৰাশাস্তি মিউনিচিপালিটিত পাই আছিল, এতিয়া এই হাৰাশাস্তিটো চেজ হ'ল। অনলাইন পাব, ইনষ্টেণ্ট পাব, আৰু ঘৰত বহি মানে মানুহে নিজৰ ঘৰত বহি ল'ব পাৰিব। কোনো
কেৰাণী ইন্সপেক্টৰৰ লগত কোনো সম্পৰ্ক নোহোৱাকে এই কামবোৰ হোৱা আৰম্ভ হৈছে। এইটো এটা পৰিৱৰ্তনৰ ইংগিত বহন কৰিছে। লগতে মিউনিচিপালিটিবোৰত বিল্ডিং পাৰ্মিশ্যন দিয়াৰ কোনো ব্যৱস্থা নাছিল। বিল্ডিং পাৰ্মিশ্যন বিচাৰি গ'লে 6 মাহ 1 বছৰ বিল্ডিং পাৰ্মিশ্যন নাপায়, মানুহবিলাকে ঘৰ বনাব পৰা নাছিল। গোটেই অসমত আমি অনলাইন বিল্ডিং পাৰ্মিশ্যন OBPS যাক কোৱা হয় এই আনাৰ ব্যৱস্থা কৰিছোঁ। আৰু আগন্তুক দিনবোৰত অকল অনলাইনে নহয়, অটো স্ক্ৰুটনি, কম্পিউটাৰে স্ক্ৰুটনি কৰিব যিটো বিল্ডিং পাৰ্মিশ্যন দিছে এইটো একৰ্ডিং টু বাইল' হৈছে নে নাই। গোটেই মিউনিচিপালিটিবোৰত অসমৰ যিমান মিউনিচিপালিটি আছে তাত বিল্ডিং বাইল' নাই। 2-এটা মিউনিচিপালিটিৰ বাহিৰে ক'তো বিল্ডিং বাইল' নাই। আগন্তুক দিনবোৰত আহা 1 মাহ বা 1.5 মাহৰ ভিতৰত অসমৰ গোটেই মিউনিচিপালিটিবোৰত আমি বিল্ডিং বাইল' আনাৰ ব্যৱস্থা কৰি আছো। আৰু আপোনাক জনাব পাই মই সুখী হৈছো যে কেন্দ্ৰ চৰকাৰৰ যিটো ৰিফৰ্মছ এজেণ্ডা আছিল এই ৰিফৰ্মছ এজেণ্ডাত আমাক কৈছিলে যে 51টা ৰিফৰ্মছ ডিপাৰ্টমেণ্ট অফ আৰ্বান হাউজিং এণ্ড আৰ্বান এফেয়াৰ্ছত কৰিব লাগে। সময় শেষ হ'ল। 2 মিনিট আৰু ল'ম। মোৰ আগৰ মন্ত্ৰী সকলে নিজৰ কাৰ্যকালত 19টা ৰিফৰ্মছ কৰিছিলে। যোৱা 7 মাহত এই 51টাৰ ভিতৰত 19টা হৈ গৈছিলে আৰু আমি 29টা ৰিফৰ্মছ কৰিলো। তাৰ অৰ্থ হ'ল 51টাৰ ভিতৰত 48টা ৰিফৰ্মছ হৈ গ'ল, 3টা ৰিফৰ্মছ বাকী আছে। আহা 2 মাহৰ ভিতৰতে এই গোটেই ৰিফৰ্মছবোৰ আমি কমপ্লিট কৰিব পাৰিম। মাননীয় সদনক আপোনাৰ মাধ্যমত মই জনাব খুজিছো। ধন্যবাদ। শ্ৰী সুজামুদ্দিন লস্কৰ। সুজামুদ্দিন লস্কর। মাননীয় অধ্যক্ষ মহোদয়, আজকে 16 ঘন্টায় আমাকে একটু সময় দেওয়ার আপনাকে অশেষ ধন্যবাদ। সংকটে গ্রামীণ অর্থনীতি রাজস্ব হারাচ্ছে সরকার। সিন্ডিকেট দমনের জেরে বিপাকে স্থানীয় সুপারি ব্যবসায়ী। মাননীয় অধ্যক্ষ মহোদয়, যে আমার সমগ্র আসাম রাজ্যে আমার যে সুপারি লোকাল যেটা সুপারি তলুয়া সেটা আমাদের জন্মলগ্ন থেকে চলছে, ভারত স্বাধীনের পর থেকে চলছে। আজকে ভার্মিস সুপারির সিন্ডিকেটের কারণে লোকাল সুপারিগুলা হয়রানি হচ্ছে। আজকে কিছুদিন থেকে এই সিজন টাইম যেটা 3 মাস 4 মাসের মধ্যে পুরানা হিস্ট্রি দেখিলে বোঝা যায় 300-400 কোটি টাকা রাজস্ব আদায় হয় এই আমার লোকাল সুপারি থেকে। বর্তমানে হাইলাকান্দি জেলায় 8টা চিপনির ফ্যাক্টরি বন্ধ আছে, যেগুলা আমাদের হাইলাকান্দির এসপি মহোদয় বন্ধ করে রেখেছেন যে ভার্মিস সুপারির সিন্ডিকেটের কারণে। যে আজকে বরাকভ্যালিতে 3টা জেলা কাছাড়, করিমগঞ্জ, হাইলাকান্দি, আমরা 15 জন বিধায়ক, 2 জন সাংসদ আমি সদনের মধ্যে বলছি যে প্রত্যেকের বাড়িতে সুপারি গাছ আছে। আর আমাদের আসামের এগ্রিকালচারে ধান খেতি, সুপারি, সবজি এই 3-4টা জিনিসই আমাদের কৃষকদের উপার্জনের ব্যবস্থা। আজকে সুপারি চারা লাগানো হয়, ওটা থেকে সুপারি গাছ হয়, 10-12 বছর পরে সুপারি বিক্রি হয়। আজকে কাঁচা সুপারি যেটা 0 GST, কোনো ট্যাক্স নাই, কিন্তু সুপারি বাকলা পরে যেটা কাঁচা রটা বয়েল করে সিদ্ধ দিয়ে রটা বানানোর পরে সেটা থেকে GST দেওয়া হয়। আমার কাছে কিছু তথ্য আছে। 2017-18, 2018-19, 2019-20 প্রদীপ সুরানা উনি ইনকাম ট্যাক্স দিয়েছেন 5,29,448 টাকা, GST দিয়েছেন 32,91,798 টাকা। তিলক চাঁদ সুরানা 17-18, 18-19, 19-20 ইনকাম ট্যাক্স দিয়েছেন 6,30,153 টাকা, GST দিয়েছেন 28,44,610 টাকা। সেরকম GST দেওয়া প্রায় 300-400 ব্যবসায়ী আসামের মধ্যে হবেন। সুরানা ট্রেডিং, রূপক সেন, ফরিদ খান চৌধুরী, নুরুল হক, সালেহ আহমেদ, রূপক দে, দিলীপ সুরানা, এরকম আমার তথ্যভিত্তিক আমি 300-400 সুপারি ব্যবসায়ী GST দিয়েছেন। আজকে আসাম মিজোরাম আমার বর্ডার,
যে বার্মিজ সুপারির উপরে আমার মাননীয় মুখ্যমন্ত্রী যে পদক্ষেপ নিয়েছেন, আমি 100 টাইমস ধন্যবাদ দিচ্ছি। কারণ ড্রাগস, হিরোইন এইগুলা যেগুলা বন্ধ করার ব্যবস্থা নিয়েছেন, কিন্তু আমার লোকাল সুপারির যে বন্ধ রাখার কারণে আজকে আসাম সরকার 400-500 কোটি টাকা জিএসটি মার খাচ্ছে। আজকে আমরা শহীদ প্রকল্প পাচ্ছি না। আজকে যদি এই জিএসটি নেওয়া হয়, আজকে এই জিএসটিটা পাচ্ছে ওয়েস্ট বেঙ্গল। আজকে কাঁচা সুপারি জিরো ব্যালেন্সে মাল আসছে, সমগ্র আসাম রাজ্যে বর্ডারে যাচ্ছে। ওয়েস্ট বেঙ্গলে যাওয়ার পর ওয়েস্ট বেঙ্গল সরকার জিএসটি পাচ্ছে। তাই আমি অনুরোধ রাখছি, যে কোনো ব্যবস্থা করে একটা ইনকোয়ারি করে ইমিডিয়েট সেই সুপারির ব্যবসা মাত্র 3 মাস 4 মাস চলে, 3-4 মাসের পরে এই ব্যবসা চলে না। আজকে আমার ত্রিপুরার সঙ্গে বরাকের বর্ডার, আজকে মিজোরামের সঙ্গে বর্ডার। ত্রিপুরা থেকে মিজোরাম থেকে কাঁচা সুপারি আসে। বর্তমানে হাইলাকান্দি জেলায় রামনাথপুর থানায় 40টা গাড়ি আবদ্ধ আছে কাঁচা সুপারি, কিন্তু পুলিশ সিজও করে না, কোর্টেও পাঠায় না, যে মিজোরামের মাল আসতে দেবে না। কিন্তু আমার NH রোড আছে 154, যেটা হয়ে হাজার হাজার গাড়ি মিজোরামে যাচ্ছে, হাজার হাজার গাড়ি মিজোরাম থেকে আমার হাইলাকান্দি জেলায় আসছে, ট্রেন লাইন যাচ্ছে। আমাকে আমার সমষ্টির জনসাধারণ প্রশ্ন করে যে হাজার হাজার গাড়ি যাচ্ছে আসছে, কিন্তু কাঁচা সুপারি কেন বন্ধ হয়? আমি নিজে বিধায়ক, আমার সাথে সিরাজউদ্দিন আজমের সাহেব, আমরা 2 জন গিয়েছি। 50টা গাড়ি বন্ধ, কাঁচা সুপারি, যেটা ব্যাগ ডালে দেখলাম মিডিয়াতে এসেছে যে সম্পূর্ণ কাঁচা সুপারি। যদি কাঁচা সুপারি না আসে, পুলিশ করবে, কোর্টে দিলে কোর্টে সঙ্গে সঙ্গে রিলিজ করে দেয়। তাই আমি অনুরোধ রাখছি আমার মাননীয় মুখ্যমন্ত্রী, হবে সময় নেই, এখন সময় শেষ হয়ে গেছে। এই লোকাল সুপারিটা চালার জন্য এখন আর সেটার মন্ত্রীদের জন্য আমরা অনুরোধ করছি। উদাহরণস্বরূপ বলছি, মন্ত্রী 4-500 মহোদয়, কোটি টাকা জিএসটি আমরা পাবো। মেজর প্রবলেম এখন সময় নেই, এটা অতি সত্য সমাধান করে দেন। আরে বাবা, সেটা 0 আওয়ার সবে যদি বলে তাহলে কি হবে? সেটা দুধের না 0 আওয়ার, ওরা মোশন আনছে। আমাদের এটা ছাড়া এখন মন্ত্রী ক্লারিফিকেশন দিবে, একটাই কথা, এখন মন্ত্রী রেসপন্স দিবে। শুনেন তো, মন্ত্রীর উত্তরটা শুনেন তো। না না, মন্ত্রীর উত্তরটা শুনলেন আপনার মাধ্যমে মন্ত্রী মহোদয়, আর আগে মন্ত্রীর উত্তরটা শুনেন। হাজার হাজার জানছে আপনি, বলছি তো হবে। আরে সুপ্রিম সবাই জানে, লক্ষ মানুষ সুপারিশ সবাই জানে। মন্ত্রী মহোদয়, মাননীয় অধ্যক্ষ মহোদয়, মাননীয় অধ্যক্ষ মহোদয়, সুপারি ব্যাপারটা ভালো ছিল। 2001-ৰ পৰা 2016-লৈকে আৰু ভালো ছিল। এতিয়া অকল বৰাক ভেলিতেই মানে সুপাৰি হয় এনে নহয়, সমগ্ৰ অসমতে তামোল খেতি মানুহে কৰে। যোৰহাটত কৰে, শিৱসাগৰত কৰে, ধেমাজিত কৰে, তিনিচুকীয়াত কৰে, হাইলাকান্দিত কৰে, কাৰ্বি আলঙত কৰে, বঙাইগাঁৱত কৰে, গোৱালপাৰাত কৰে, কামৰূপত কৰে। কিন্তু মই এটা কথাই বুজি পোৱা নাই যে বৰাক ভেলীত মানে ইমান প্ৰতিক্ৰিয়া হৈছে কিয়? প্ৰতিক্ৰিয়া এটা কাৰণে হয়তো হৈছে যে মাননীয় মুখ্যমন্ত্ৰীয়ে বাৰ্মিজ সুপাৰিটো বন্ধ কৰিছে, সুপাৰি সিন্ডিকেটটো বন্ধ কৰিছে। সুপাৰি সিন্ডিকেটটো বন্ধ কৰাৰ ফলত কিছু অসুবিধা হৈছে বহুতৰে। আচল বাৰ্মিজটো বন্ধ থাক, বেমাৰটা তাতেই। মই আপোনাক ধন্যবাদ দিছো। মাননীয় অধ্যক্ষ মহোদয়, আপুনি শূন্যকালীন ঘণ্টাত চিজামুদ্দিন লস্কৰ ডাঙৰীয়াই যিটো প্ৰশ্ন উত্থাপন কৰিলে, সদনৰ দৃষ্টি আকৰ্ষণ কৰিলে যে চৰকাৰে ৰাজহ হেৰুৱাইছে। এতিয়া কথা হৈছে যে হাইলাকান্দিত কিছুমান সুপাৰি জব্দ কৰিছিলে, অনুৰূপ ধৰণে বঙাইগাঁৱতো জব্দ কৰিছে।
আৰু জব্দ কৰি গাড়ীবিলাক ৰিলিজ কৰা নাই আৰু হাইলাকান্দি SP আৰু বঙাইগাঁৱৰ SPয়ে ডাইৰেক্টৰ হৰ্টিকালচাৰলৈ তাৰ চেম্পল পঠাইছিলে টেষ্ট কৰিবৰ কাৰণে ডাইৰেক্টৰ হৰ্টিকালচাৰে চেম্পল টেষ্ট কৰাইছিলে চেন্ট্ৰেল প্লান্টেশ্যন ৰিচাৰ্চ ইনষ্টিটিউটত এইটো কেৰালাত আছে ICAR এইটো ICARৰ এইটো এটা ইনষ্টিটিউট তাত পৰীক্ষা কৰাৰ পাছত তেখেতসকলে এটা ৰিপৰ্ট দিছে যিটো ৰিপৰ্ট সেই বাৰ্মিজ বেপাৰীসকলৰ অনুকূলে নাই তাত কোৱা হৈছে যে এনে কিছুমান তাত পদাৰ্থ পাইছে যিবিলাক হেল্থ হাজাৰ্ড স্বাস্থ্যৰ কাৰণে অত্যন্ত অপকাৰী তেনে এটা ৰিপৰ্ট পাইছে আমাৰ নুৰুল খুদা ডাঙৰীয়াও এটা কথা সদনৰ দৃষ্টিগোচৰ কৰিছে এটা প্ৰশ্ন উত্থাপন কৰিছিলে মাননীয় উদ্যোগ মন্ত্ৰীগৰাকীয়ে উত্তৰ দিছে তেখেতে কৈছে যে সুপাৰী ইণ্ডাষ্ট্ৰিটো বন্ধ হোৱা নাই অসমত যিবিলাক থলুৱাভাৱে তামোল উৎপাদন হয় তাৰ পৰা সুপাৰী হয় এৰেকানাট বা সুপাৰী তো সেইখিনি ক্ষেত্ৰত চৰকাৰে কোনো ধৰণৰ বাধা আৰোপ কৰা নাই কিন্তু সমস্যা হৈছে যে বিষয়টো আপোনালোকে আমাৰ দৃষ্টিগোচৰ কৰিছে কৃষি মন্ত্ৰী হিচাপে কৃষি বিভাগৰ এই কথাও মই থ্ৰুতে কৈ থওঁ যে the Farmers Produce Trade and Commerce Promotion and Facilitation Ordinance 2020 এই অধ্যাদেশখন যেতিয়া জাৰি কৰিলে ভাৰত চৰকাৰে অধ্যাদেশৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰেও 12/6/2020 তাৰিখৰ পৰা নিজৰ বজাৰ চৌহদৰ বাহিৰত The Assam Agricultural Produce Market Act 1970 অনুসৰি তালিকাভুক্ত কৃষি উপজ তামোল আৰু সুপাৰী সামৰি এই ক্ষেত্ৰত সামৰাৰ ক্ষেত্ৰত নিয়ন্ত্ৰণ তথা এইবোৰৰ পাইকাৰী বিপণনৰ বিপৰীতে প্ৰযোজ্য উপকৰৰ সংগ্ৰহ বন্ধ কৰি থোৱা হৈছে এইখিনি আগতে আমি এতিয়া মাত্ৰ এক্ট হোৱাৰ পিছত মানে নটিফাইড এৰিয়া মানে নিয়ন্ত্ৰিত বজাৰৰ পৰাহে আমি চেছ ল'ব পাৰো কিন্তু সেইটো এটা বাধা আছে আপোনালোকে মই ইতিমধ্যে এই কথাখিনি প্ৰকাশ কৰিলো এতিয়া আমি দেখিছো যে সুপাৰী আৰু তামোলৰ খেতি মূলতঃ চীন বাংলাদেশ म्यांमार বাৰ্মা থাইলেণ্ডত হয় অসমৰ বিভিন্ন জিলাত হয় কিন্তু ভাৰতবৰ্ষত তামোলৰ খেতি বিশ্বৰ ভিতৰতে সৰ্বাধিক অসম কৰ্ণাটক আৰু কেৰালা ৰাজ্যত হয় এই তিনিখন ৰাজ্যই দেশৰ 83% তামোলৰ উৎপাদন কৰে অসমত মুঠতে 67,719 হেক্টৰ মাটি তামোলৰ খেতি হয় যিটো ভাৰতবৰ্ষৰ মূল তামোল উৎপাদনৰ 14.82% আৰু আমাৰ হাতত থকা তথ্য মতে নগাঁৱত উৎপাদনৰ হাৰ আটাইতকৈ বেছি হাইষ্ট প্ৰডাকচন নগাঁৱত হয় হাইলাকান্দি জিলাত আমাৰ হাতত পোৱা তথ্য মতে 2668 হেক্টৰ মাটিত তামোলৰ খেতি হয় আৰু ইয়াৰ মুঠ উৎপাদন প্ৰায় 9450 মেট্ৰিক টন এইদৰে কৰিমগঞ্জ জিলাতো 2347 হেক্টৰ মাটিত তামোলৰ খেতি হয় আৰু উৎপাদন 2494 মেট্ৰিক টন সেইদৰে কাছাৰ জিলাত 4352 হেক্টৰ মাটিত তামোলৰ খেতি হয় আৰু উৎপাদন হয় 9450 মেট্ৰিক টন এনেধৰণে আমাৰ ৰাজ্যখনত তামোলৰ উৎপাদন হয় আৰু ইয়াৰ পৰা যথেষ্ট সময় হৈছে কিন্তু সমস্যাটো হৈছে বাৰ্মিজ সুপাৰীক লৈ এতিয়া যিখিনি সুপাৰী বাহিৰত পৰীক্ষাৰ কাৰণে পঠোৱা হৈছিল সেই কথাখিনি ইয়াত উল্লেখ নাই আমাৰ জ্ঞাত নহয় সেইখিনি আমাৰ হাইলাকান্দি বা কৰিমগঞ্জ জিলাত প্ৰডাকচন সুপাৰী বা অন্য ঠাইৰ সুপাৰী এতিয়া বন্ধ মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছো যে যেটো কেঁচা সুপাৰীৰ কথা যেটো কৈছে একচুয়ালি বাৰ্মিজ সুপাৰীৰ কথা আমি কোৱা নাই আমি কৈছো থলুৱা সুপাৰীৰ উৎপাদন হয় লোকেল উৎপাদিত সুপাৰীবিলাক এতিয়া পুলিচে এইটো আটকাই এতিয়া বহুত থানাই বহুত সুপাৰী আছে গতিকে এইখিনি যেনে তেনে এৰিব লাগে আমি বাৰ্মিজ সুপাৰীৰ কথা কোৱা নাই এইটো আটকাইছে ভাল হৈছে কিন্তু আমাৰ লোকেল সুপাৰী লিষ্টটো বন্ধ আছে এইটো কাৰণে ধন্যবাদ মুখ্যমন্ত্ৰী মহোদয় থলুৱা সুপাৰীবিলাক থলুৱা সুপাৰীবিলাক এৰিব লাগে এক মিনিট মই কৈছো আমি মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছো অনাৰেবল চিফ মিনিষ্টাৰ ক'ব কৈছে বহক আমাৰ
মই কৈছো বহক আমাৰ সমস্যাটো হ'ল যে দুই ধৰণৰ চুপাৰী বৰাক ভেলী আৰু মিজোৰামৰ পৰা আহে মিজোৰামৰ হেচেকটো লোকেল চুপাৰী হয় আৰু বৰাক ভেলীটো লোকেল চুপাৰী হয় সমান্তৰালভাৱে মাইনমাৰৰ পৰা বাৰ্মিজ চুপাৰী আহে এতিয়া আমাৰ লোকেল চুপাৰীখিনি খুলি দিয়াত আমাৰ আপত্তি নাই সমস্যাটো হ'ল যে কোনে লোকেল চুপাৰী কোন আৰু বাৰ্মিজ চুপাৰী কোন এই বস্তুটো কোনে ডিষ্টিংগুইশ কৰিব নাম্বাৰ 1 কাৰণ প্ৰত্যেকখন ডাককটো পুলিচে ডিষ্টিংগুইশ কৰিব নোৱাৰে মই কৈছো এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ডত যোৱাৰ লগে লগে দুদিন পিছত মাৰ্কেটিং বোৰ্ডৰ বিপক্ষে পতাকা লোৱাৰ কথা আহি যাব যে এওঁ টকা লৈ বাৰ্মিজ এৰি দিলে সেইকাৰণে আমি অকণমান এটা এছঅপি ডেভেলপ কৰিব খুজিছো যে কেনেকে বাৰ্মিজ চুপাৰী আৰু লোকেল চুপাৰীটো আমি ডিষ্টিংগুইশ কৰিব পাৰো দ্বিতীয়তে কথা যেতিয়া চুপাৰী ট্ৰাক ওলাই অহা দেখিব আমাৰ সংবাদ মাধ্যমে এইটো ক'ব যে চুপাৰী সিন্ডিকেট আৰম্ভ হৈ গ'ল আৰু তেতিয়া আপোনালোকে আজি ইয়াত কৈছে দুদিন পিছত আপোনালোকেও বিবৃতি দিয়া আৰম্ভ কৰি দিব যে চুপাৰী সিন্ডিকেট আৰম্ভ হৈ গ'ল সেইকাৰণে ইমান কিয় এটা গাড়ীত স্যার 90 টাকা জিএসটি আহে লোকেল জিএসটি আমাৰ 1 টকাও নাহে এইটো বাৰু বাদ দিয়ক আপোনালোকে জিএসটিৰ বিষয়ে চালে গম পাব যে জিএসটি ডেষ্টিনেশ্যন ষ্টেটলৈকে আমি দি দিব লাগে যি কনজিউম অসমত নহয় তাৰ জিএসটি আমি ধৰি ৰাখিব নোৱাৰো লোকেল জিএসটিওটো যদি মধ্যপ্ৰদেশত সুপাৰীটো কিনে অসমে জিএসটিটো কালেক্ট কৰি মধ্যপ্ৰদেশ চৰকাৰক দি দিব লাগে গতিকে আমাৰ ইয়াত যেটো কৈ থাকে জিএসটি কালেক্ট হয় আজিকালি নিয়মটো হ'ল বিক্ৰী কোড হয় গতিকে জিএসটি যোন ৰাজ্যই নলক কিয় সেই ৰাজ্যলৈকে ঘূৰাই দিব লাগে তাক আইজিএসটি ট্ৰান্সফাৰ বুলি কয় আমি ললো অহাকালি ৰাতিপুৱাই ঘূৰাই দিব লাগিব য'ত বিক্ৰী হয় গতিকে অসমৰ উৎপাদিত বস্তু অসমত বিক্ৰী নহলে আমাৰ এটকাও লাভ নহয় আৰু জিডিপিত কাউন্টিং হ'ব যে ইমানখিনি আমাৰ জিডিপি বাঢ়িলে যি নহয় অলপ 2 মিনিট ধৈৰ্য ধৰিলে হ'ল মই শেষে কৰি লৈছো সেই কাৰণে আমি কাছাৰ জিলা কৰিমগঞ্জ আৰু হাইলাকান্দিৰ উপায়ুক্তক মই কৈছো যে লোকেল সিটিজেনৰ লগত আলোচনা কৰি এটা এছঅপি ডেভেলপ কৰিব লাগে যাতে আমাৰ কতো বদনাম নহয় আমি টকা লোৱা বুলি গতিকে তেখেতসকলে মই কয়লাৰ ক্ষেত্ৰতো একে কথা কৈছো এটা বৰাক ভেলী ব্ৰিক ইণ্ডাষ্ট্ৰী বিলাকে কয়লা পোৱা নাই বুলি কৈ আছে বৰাক ভেলী সিমেন্ট কৰ্পোৰেচনো বন্ধ হৈ আছে কিন্তু বৰাকত কয়লা ট্ৰাক সোমোৱাৰ লগে লগে লোকেল ৰিপৰ্টাৰ পোৰ্টেল সবে আৰম্ভ কৰি দিব যে কোনবাই টকা লৈ ললে এতিয়া এই কামটো যাতে আমাৰ গাত বোকা নপৰে সেইটো কাৰণে আমি 3 জন ডিসিয়ে তাৰ আপোনালোকক মাতিব আপোনালোকৰ লগত কথা পাতিব পাতি এটা এছঅপি ডেভেলপ কৰিব আৰু জানুৱাৰী 10 বা 12 তাৰিখৰ আগতে এছঅপিটো আমি ৰিলিজ কৰি দিম ধন্যবাদ জনাবলৈ আহিছো মুখ্যমন্ত্ৰী যিটো পজিটিভলি কথা কৈছে মুখ্যমন্ত্ৰীক ধন্যবাদ দিয়া আছো যে যেটো সলিউশন কৰিছে আর আমার একটা খোলা বন্ধ রাখিছে এসপি কলক কই হৈছে তেৰজ গোৱালা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে যিটো পজিটিভলি কৈছে হৈছে স্যার একটা খবৰ দিয়ক হৈছে কি আছে স্যার হৈছে এটা কথা কয় এটা বাক্য কম স্যার এনেকুৱা নহয় মানে ৰুল আছে ইয়াত এটা বাক্য ৰুল মতে বাক্য মন গলে কেনেকৈ হ'ব মুখ্যমন্ত্ৰী মানে ধন্যবাদ জনাইছো আপুনি ধন্যবাদ জনাইছো হৈ গ'ল ন কথাটো তেৰজ গোৱালা এটো জালে সোনকালে জানিব কাৰণ এইটো সিজন টাইম 10 জানুৱাৰী 12 জানুৱাৰী আগতে এছঅপিটো হ'ব কিন্তু মই এটা বিশেষকৈ কমলাক্ষ পুৰকায়স্থ ডাঙৰীয়াক মই এটা অনুৰোধ কৰিম হাউছত দুদিন পিছত কি হ'ব যেতিয়া পলিটিক্সটো বাঢ়ি গৈ থাকিব কেতিয়া আপুনিও সাংবাদিক মেল কৰি দিব গতিকে এই কামটো যাতে নহয় আৰু মোৰ কোনো খোলাৰ ইন্টাৰেষ্ট নাই কিন্তু আপোনালোকে মোক ৰিকুৱেষ্ট কৰিছে মোক আমাৰো পাৰ্টিৰ পৰা ৰিকুৱেষ্ট কৰি আছে কৃষ্ণেন্দু পালে আপোনালোক ruling opposition সকলো বহি না সঁচা তেওঁ মোক আলোচনা কৰি কেনে কৰিলে হল আৰু কোনো আপোনালোকৰ লগতে আলোচনা কৰিব খালি মাইনমাৰ সুপাৰী যাতে কোনো কাৰণতে নুলাই গাড়ীত লোকেল সুপাৰী আৰু বৰাক ভেলীৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে কিমান কয়লা প্ৰয়োজন হ'ব না বৰাক ভেলীৰ কাৰণে অনলি যে ব্ৰিক ক্লিন বৰাক ভেলী ব্ৰিক ক্লিন বৰাক ভেলীৰ সিমেন্ট কৰ্পোৰেচনৰ কাৰণে কিমান ট্ৰাক লাগে
এইখিনি আপোনালোকে হিচাপ নিকাচ কৰি দিলে মই 12 জানুৱাৰীৰ আগতে বিষয়টো ধন্যবাদ জনাইছো ধন্যবাদ হৈছে আৰু চবে কৈ থাকিলে কেনেকৈ এলপি অনাৰিবল এলপি নাই এলপি ডাঙৰে কৈ আছে নাই অনাৰিবল এলপি কৈ আছে 20 বাৰ মই মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছো আজি কথাখিনি কোৱাৰ বাবে মহোদয় মই এইখিনিতে মুখ্যমন্ত্ৰী মহোদয় সদনত থকাৰ বাবে ময়ো এটা আজি দিছিলো যিটো নাহিলে মই দৃষ্টিগোচৰ কৰিব বিচাৰিছো যে গুৱাহাটী উচ্চ ন্যায়ালয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে আমাৰ অসমত হৈ থকা অবৈধ সিন্ডিকেট আদি বন্ধ কৰিবলৈ এটা মাইন্ডছ এণ্ড মিনাৰেলছ টাস্ক ফ'ৰ্চ গঠন কৰিবলৈ 2019 চনতে কৈছিল যোৱাকালি মোৰ প্ৰশ্ন আহিছিল লিখিত তাত কোৱা হ'ল যে গম পাই কন্টেম্প কোৰ্টটো হৈছে কিন্তু তাৰ ওপৰত একো কাৰ্যব্যৱস্থা আজি 3 বছৰে লোৱা হোৱা নাই সেই গতিকে এই ক্ষেত্ৰত মহোদয় দৃষ্টি আকৰ্ষণ কৰিলো যাতে কয়লাৰো যি অবৈধ ব্যৱসায় চলি আছে আৰু মুখ্যমন্ত্ৰী মহোদয় কৈছে যে ইমান পুলিচ নাই ৰাস্তা ঘাট বেয়া হ'ব অন্য ষ্টেটৰ সেইকাৰণে কি এটা মেকানিজম কৰিব পাৰে যাতে যি ৰাজহ লোকচান হৈছে অবৈধ কয়লা ব্যৱসায়ৰ পৰা সেইটো বন্ধ হয় প্ৰতিদিনে কয়লা কাঠ এইবিলাক কথা আজিও কাকতত ওলাইছে হ'ব ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় মই দুটা কথা যিহেতু এলপি ডাঙৰীয়াই কলে ৰেকৰ্ডত থৈ দিছো প্ৰথম কথা হ'ল যে মেঘালয়ৰ পৰা যেতিয়া কয়লা ওলাই অসম চৰকাৰে তাত আমি না সিন্ডিকেট কৰিব লাগে না আমি ট্ৰাকক চাব লাগে কাৰণ এটো তেওঁলোকৰ ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈকে যাব যদি কিবা ভুল হৈছে ডেষ্টিনেশ্যন ষ্টেটত চাব নহলে অৰিজিন ষ্টেজত চাব আমি সুঙা পাতি এই ব্যৱসায়টো আৰম্ভ কৰা চোৱাৰ কাৰণে আমাক উচ্চৰ চুবুৰীয়া ষ্টেট বিলাকে বেয়া পায় যে পশ্চিমবংগই নাচাই বস্তুটো হাৰিয়ানা যায় পশ্চিমবংগই নাচাই বিহাৰে নাচাই ইউপিয়ে নাচাই দিল্লীয়ে নাচাই আপোনালোকে কিয় আমাৰ বস্তু চাই সেইকাৰণে অসম চৰকাৰে আমি লিগেল ভিউ লৈ আছো আমাৰ বক্তব্যটো হ'ল মাৰ্ঘেৰিটা উমৰাংচুৰ পৰা কিবা ইলিগেল হ'ব আমি চাম বাকি ষ্টেটৰ পৰা ইলিগেল হলে সেই ষ্টেটৰ ওপৰত পুলিচিং কৰাৰ আমাৰ অধিকাৰ আছে নে নাই আমাৰ সেই ষ্টেটে ট্ৰাকত বস্তু ভৰাইছে অসমত আনলোডো কৰা নাই সিধা লৈ গৈ হাৰিয়ানাত নমাইছে ইলিগেল হলে হাৰিয়ানাই চাব নহলে মেঘালয়ে চাব আমি চাই আমাৰ ষ্টেটত গোটেই পুলিচ ডিপাৰ্টমেণ্টক আমি বেয়া কৰি দিছো এছপি বিলাকে ভাবে যে কয়লা চোৱাটো আমাৰ এটা দায়িত্ব ওচি বিলাকে ভাবে কালি মিজোৰামৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক ফোন কৰি কৈছে যে যি গাড়ী আহিব পাথাৰকান্দি থানাত লৈ পেলাই 8,000 টকা কৈ লয় এটা ঘটনাটো যে আমি উচ্চৰ চুবুৰীয়া ৰাজ্যৰ ওপৰত মৰেল পুলিচিং আমি কৰিব নালাগে মই যিমান দূৰ আইনৰ দৃষ্টিৰ পৰা কথাবিলাক বুজিছো এটা মাৰ্ঘেৰিটাত কিবা হলে উমৰাংচুত কিবা হলে আমি চাম গতিকে আমি এডভোকেট জেনেৰেলৰ লগত কথা পাতি আমি এটা এছওপি উলিয়াব খুজিছো ৰেষ্ট্ৰিক্টিং দা ৰোল অফ আসাম পুলিচ ট্ৰান্সপোৰ্ট ডিপাৰ্টমেণ্ট ৰাস্তাত কোনো থাকিব নালাগে জোৰ গাড়ী তাত যাব আনলেছ ইট ইজ নট ড্ৰাগছ আহিছে কেটল আহিছে যিবিলাক ইলিগেল হৈ আছে অসমত সেইটোক বাদ দি এতিয়া মানে কয় অসমেদি 1000 কয়লা গ'ল আৰে যাবই যদি মেঘালয়ত কয়লা সুপ্ৰিম কোৰ্টে যাব দিছে 1000 যাবই আমি হিংসা কিয় কৰিব লাগে আমি আকৌ হিচাপ কৰো 1000 পাৰ ট্ৰাক 20,000 টকা এটোতো আমাৰ উচিত নহয় এটো কৰা কাৰণ হেতু তেওঁলোকৰ সম্পত্তি যেনেকে অসমৰ চাহপাতৰ ওপৰতো কোনবাই ভৰাই দিব যে ইমান হাজাৰ চাহপাত গৈছে বেংগলে সুঙা এটা পাতি দিব যে প্ৰত্যেক চাহপাতৰ গাড়ীৰ ওপৰত আমাৰ দিয়ক সেইকাৰণে অসমৰ বাতৰি কাকত ৰাজনৈতিক কৰ্মী সমাজ মাধ্যমত কয়লাৰ ওপৰত যি এটা ধাৰণা হৈছে সেই ধাৰণাটো আমি বদলাব লাগিব যে এইবোৰ মেঘালয়ৰ বস্তু লৈ গুচি যোৱা আমাৰ ইয়াত ক'বলগীয়া একো নাই এক্সেস ৱেট গ'লে আমাৰ কি আছে আমাৰ ৰাস্তা বেয়া হলে আমাক নেশ্যনেল হাইৱে ক'ব আজি প্ৰতিদিন কাকতত তিনচুকীয়া বিষয় ওলাইছে ৰাস্তা আহিব সেইটোতো নেশ্যনেল হাইৱে নহয় যে যিটো ৰাস্তা আহিব সেইটোতো নেশ্যনেল নহয় নহয় কোনটো বকুৰ যিটো ৰাস্তাত আহিব গগৈ ডাঙৰীয়া ওচৰ চুবুৰীয়া ৰাজ্যৰ লগত সম্বন্ধ বেয়া কৰাৰো এটা লিমিট আছে কেইদিনমানৰ আগলৈকে আপুনি এইবিলাক বন্ধ ৰাখিছিলে মই এতিয়া ৰাখিছো মাৰ্ঘেৰিটা এতিয়া খুলিবৰ কাৰণে ব্যৱস্থা কৰিছে নহয় মাৰ্ঘেৰিটা আৰু উমৰাংচু বন্ধ থাকিব বাকি ষ্টেট বিলাকক আমি বাধা দিব পাৰো নে নাই লিগেল অপিনিয়নৰ কাৰণে আৰু দুটা বস্তু ধন্যবাদ আৰু দুটা বস্তু কাৰ্বি আংলং এইকেইটাও চলি আছে কাৰ্বি আংলং পাটকা এখন কমপ্লিটলি বৰবাদ হৈ গৈছে তাতো এটা কথা
মিনাৰেল ডেভেলপমেণ্ট কৰ্পোৰেশ্যনৰ নৰ্থ কাছাৰ লিজ আছে 35,000 মেট্ৰিক টন আমি কয়লা বিক্ৰী কৰি মিনাৰেল ডেভেলপমেণ্ট কৰ্পোৰেশ্যন চলে ডিমা হাছাৱে দৰমহা পায় তাৰ ওপৰত আপুনি নন্দিতা গালুচাক সোধক সেইটো মই ভালকে জানো তেতিয়াহ'লে সেইটো মই ভালকে এইবিলাকৰ ওপৰত জানে বাৰু এইটো মই নলেজটো বুজিছো জানো একজেক্টলি জানো মই কিন্তু আপোনাৰ নলেজটোক আমি সন্মান কৰিছো আপোনালোকৰ মানুহবিলাকে দপদপাই উঠিছে নাই নাই আপোনাৰ নলেজ কেলেতো গম পাইছে নিশ্চয় কেলেতো গম পাইছে না কেলে নহয় উত্তৰ এতিয়া কাৰ্বি আংলঙত যিটো কেলেংকাৰী হৈছে কয়লাৰ কাৰ্বি আংলঙত অসম্ভৱ নহয় অসম্ভৱ মই গগৈ ডাঙৰীয়া শুনক আপুনি শুনি লওক কাৰ্বি আংলঙত 4টা মাইন্স আছে এইবাৰ মিনাৰেলছ ডেভেলপমেণ্ট কৰ্পোৰেশ্যনে আমাৰ কয়লাৰ পৰ্টেলত আমি টেণ্ডাৰ মাৰিছো যে সেই কয়লাৰ ৰাজহ অসমে পাব লাগে আৰু হাফলঙৰ হাফলঙৰ 2টা আৰু কাৰ্বি আংলঙৰ 4টা অসম মিনাৰেল ডেভেলপমেণ্ট কৰ্পোৰেশ্যনে অকশ্যনত পাৰ্টিচিপেট কৰিছে অকশ্যনত জিকাৰ পিছত যি ট্ৰাক যাব আপুনিও সেই অল পাৰ্টি ডেলিগেশ্যনত আপুনিও লিডাৰশ্বিপ ল'ব পাৰে যদি আপোনাৰ ইণ্টাৰেষ্ট আছে বিষয়টো প্ৰত্যেকটো টকা মিনাৰেল ডেভেলপমেণ্ট কৰ্পোৰেশ্যনৰ খাতাত আহিব লাগিব আৰু কাৰ্বি আংলং আৰু ডিমা হাছাও অট'নমাছ কাউন্সিলৰ খাতাত যাব লাগিব তেওঁলোকৰ সম্পদ তেওঁলোকৰ তাৰ পৰা ৰাজহ লোৱাৰ অধিকাৰ আছে দ্যাট ইজ দেয়াৰ প্ৰপাৰ্টি লিগেলি নেচাৰেল ক্লিয়াৰেঞ্চ হ'ব কোল ইণ্ডিয়া ভাৰত চৰকাৰৰ কোল মিনিষ্ট্ৰীয়ে তাক পাৰ্মিশ্যন দিব আৰু তাৰ পিছত তেওঁলোকে যি সম্পদ পাব সেই সম্পদেৰে কাৰ্বি আংলঙৰ ডিমা হাছাওৰ ৰাইজে ৰাস্তা ঘাট স্কুল কলেজ বনোৱা তেওঁলোকৰ অধিকাৰ আছে মানে অট'নমাছ কাউন্সিলবিলাকৰ যি অধিকাৰ সেই অধিকাৰৰ পক্ষত মই সদায় আছো হয় কিন্তু তাৰ নামত উত্তৰ কাছাৰ আজি এইবাৰটো এতিয়া হেৰি হ'ব কিন্তু তাৰ আগলৈকে আপুনি কাৰ্বি আংলঙত যি পৰিমাণৰ কয়লাৰ খনন চলি আছে এইটো মই আকৌ বিনম্ৰতাৰে সৈতে কৈছো যে মোৰ চৰকাৰ আজি 6 মাহ হৈছে কাৰ্বি আংলং ডিমা হাছাওৰ পৰা এখনো ইলিগেল গাড়ী আমি ওলাব দিয়া নাই কিন্তু ডিমা হাছাওত বৰ্তমান 35,000 মেট্ৰিক টন কয়লা আছে য'ত কেবিনেটে তেওঁলোকক বিক্ৰী কৰাৰ কাৰণে অনুমতি দিছে সেই 35,000 মেট্ৰিক টনৰ গাড়ী এইকেইদিন ওলাব আৰু আপোনাৰ যদি মনত অকণমানো সন্দেহ আছে আপুনি নিজে গৈ চৰকাৰৰ হৈ আপুনি উমৰাংচুত গৈ পেলাই গোটেইখিনি পৰ্যক কৰিব পাৰে তাৰ প্ৰত্যেকটো টকা ডিমা হাছাও কাউন্সিলত যাব তেওঁলোকৰ দৰমহা দিয়া পইচা নাই মানুহে দৰমহা পোৱা নাই 35,000 মেট্ৰিক টন অলৰেডি মাইনিং হৈ আছে আৰু অতিৰিক্ত মাইনিং কৰাৰ কাৰণে আমি টেণ্ডাৰ মাৰিছো প্ৰাইভেট কোম্পানীও টেণ্ডাৰ মাৰিছে আমিও মাৰিছো AMDCও মাৰিছে বিভিন্নজনে মাৰিছে আমি যদি হাইয়েষ্ট বিডত পাওঁ তেতিয়াহ'লে আমি তাতে কয়লা খনন কৰিম কৰি তাৰ ৰয়েলটিটো আমি ডিমা হাছাওক দিম ধন্যবাদ এইটো চৰকাৰৰ পলিচি অধ্যক্ষ ধন্যবাদ এতিয়া এইটো কুৱেশ্যন আৱাৰ ধন্যবাদ ফেৰজ বলা হৈছে আৰু কয়লাৰ লগত আমাৰ গোৱালপাৰা জড়িত কিবা থাকিলে আমি CM চেম্বাৰত গৈ পেলাই জানি লওক 1 মিনিট নাই অধ্যক্ষ ফেৰজ বলা কয়লাৰ কথা লাগিব ফেৰজ বলা অধ্যক্ষ ফেৰজ হাউচ তিনিখন নচলে হাউচ তিনিখন এমপি ডাঙৰীয়া কৈছে ৰেছপন্স দিছে স্যাৰ আমাৰ সময় নাই নহয় কয়লাৰ বিজনেছটো চলিব লাগিব কোনটো কাৰণ মেঘালয় এই সিন্ডিকেটৰ নাম লৈ শুনক স্যাৰ 5,000 কয়লা ট্ৰাকৰ মালিক মোৰ গোৱালপাৰা জিলাত মোৰ সমষ্টিত গতিকে এই সিন্ডিকেটৰ নাম লৈ কয়লাৰ বিজনেছটো যাতে বন্ধ নহয় মই অনুৰোধ কৰিছো মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছো কয়লাৰ যিবিলাক ট্ৰাকৰ মালিক সিহঁতে মহাজন আছিল এতিয়া ভিখাৰী হৈ গৈছে গোৱালপাৰাত গতিকে যেনেকৈ হওক কয়লাৰ বিজনেছ চলিব লাগিব এইটো স্যাৰ মই অনুৰোধ কৰিলো কালি আপোনালোক বাহিৰত গৈ আৰু এটা কথা অধ্যক্ষ মহোদয় আৰু এটা কথা মই ভাবো এই বিধানসভাত অহাবাৰ আপোনালোকে অলপ খোলাখুলিকৈ আলোচনাও কৰক কাৰণ এইটোৰ ওপৰত ট্ৰান্সপাৰেন্সি হ'ব লাগে এইকেইদিন মই কয়লা বন্ধ কৰি থৈছো ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্ট আহে স্যাৰ আমাৰতো গোটেই চিমেণ্ট কাৰখানা বন্ধ হৈ গ'ল তাৰ পিছত ইটা ভাটাৰ মালিক ডেইলি এজন আহে আহি কয় যে স্যাৰ এতিয়াতো PMY ঘৰ বনাব নোৱাৰো ইটাৰ দাম বাঢ়ি গ'ল সিদিনাখন মোক প্ৰশান্ত ফুকন ডাঙৰীয়া আছে নেকি হাউচত প্ৰশান্ত ফুকন ডাঙৰীয়াই কৈ আছে যে স্যাৰ কয়লা যদি এৰি নিদিয়ে আমাৰতো ইয়াততো মানুহৰ ইটাৰ দাম কিবা 3400 হৈ গ'ল নে 3500 হৈ গ'ল আমি চলিব নোৱাৰো গতিকে এফালে হেঁচা পৰে সিন্ডিকেট
এফালে হেঁচা পৰে মূল্য বৃদ্ধি। স্যার টোটাল চাহ বাগান বন্ধ স্যার। তাৰ উপৰি শুন না কথাটো বৰাকত চাহ বাগান বন্ধ স্যার। এক মিনিট নাই অখিল গগৈ ডাঙৰীয়াক মই কোৱা নাই, মই কৈছো আপোনাৰ কয়লাটো চলিব লাগে স্যার। এক মিনিট অখিলদা বুজিব লাগিব অখিলদাৰ সিন্ডিকেট এক মিনিট আমাৰ এমএলএ সকল বহত না সবে শুনকচোন। আচ্ছা সবে শুনক সবে শুনক। আচ্ছা তাৰ ওপৰত এক মিনিট হাউচে অকণমান এইটো মই চিৰিয়াছ মেটাৰ কৈছো। আচ্ছা এইটো একদম চিৰিয়াছ মেটাৰ, এইটো ধেমালিলৈকে নিনিব না। এইটো মই বিৰোধী দলকো কম যে অকণমান আপোনালোক সকলোৱে চিন্তা কৰক। মোৰ 3টা বিপদ হৈ আছে। এটা হ'ল ধুবুৰী গোৱালপাৰাৰ বহুতবিলাক লেবাৰ কাম কৰে মেঘালয়ৰ কয়লাৰীত। আজি যোৱা 6 মাহ আমি একদম এনেকে ধৰি ৰখাৰ কাৰণে তেওঁলোকৰ পৰা মূৰৰ ওপৰত এটা প্ৰেছাৰ আছে, নাম্বাৰ 1। নাম্বাৰ 2 প্ৰেছাৰ আছে তাৰে ট্ৰাক যিমানে ব্যৱসায় কৰে এইখিনি অসমৰ মানুহ, তেওঁলোকে প্ৰেছাৰত ৰাখিছে। দ্বিতীয়তে মোৰ ওপৰত প্ৰেছাৰ আৰম্ভ হৈছে ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টৰ পৰা। ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টে কৈ আছে যে আমি ঝাৰখণ্ডৰ পৰা কয়লা আনি অসমত আমি ব্যৱসায় চলাব নোৱাৰো। যোৱা পৰহি আজি 7 দিন ধৰি ডিচি কাছাৰে মোক ফোন কৰি আছে, স্যাৰ বৰাক ভেলী চিমেণ্ট কৰ্পোৰেশ্যন বন্ধ হৈ যাব, লাইমষ্টন আৰু কয়লাটো আপুনি এৰি দিয়ক, নহলে আমাৰ ইয়াত 1000 মানুহ নিবনুৱা হৈ যাব। সো কয়লা ইজ এ ইণ্ডাষ্ট্ৰিয়েল ইনপুট। এতিয়া আৰু এইবাৰ নতুনকৈ ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টে মোক কৈ আছে, স্যাৰ যদি কয়লা নাহে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ আমি বনাব নোৱাৰিম, কব 7 লাখ ঘৰ আহিছে, গতিকে কেনেকে বনাম। সেইকাৰণে মই ভাবো যে এই আৰু টি গাৰ্ডেন বিলাকে মোক প্ৰেছাৰত ৰাখিছে যে আমাৰ ইয়াতে টি গাৰ্ডেন আমি ফেক্টৰী চলাব নোৱাৰিম। সেইকাৰণে আপোনালোকে অকণমান চিন্তা কৰি আজিয়ে লগে লগে এইটোতো কোনো ছাবজেক্টতো নাই, মোৰো আইন আছে, পিছত আমি আলোচনা কৰিম। আৰু বৰ্তমান বন্ধ থাকিব যেতিয়ালৈকে আমি এটা সিদ্ধান্তত নাহো। বৰাক ভেলীৰ ক্ষেত্ৰতো মই কৈছো যে আপোনালোকে 3জন ডিচিয়ে, মই 3জন ডিচিক কৈ দিম সৰ্বদলীয় বৈঠক মাতি তাৰ লোকেল চিটিজেন্টৰ লগত আলোচনা কৰি আপোনালোকে SOP এটা ডেভেলপ কৰি মোক পঠাই দিয়ক, সেই SOPটো মই এপ্ৰুভ কৰি দিম। ডিমা হাছাওৰ ক্ষেত্ৰত মই কথাটো কৈছো যে ভাৰত চৰকাৰে যি অনুমতি দিব সেইটো পঠাম, এক্সট্ৰা মাইনিং আমি হ'ব নিদিও। কাৰ্বি আলঙৰ ক্ষেত্ৰতো একে, মাৰ্ঘেৰিটাত চুৰি কয়লা হ'ব নোৱাৰে, যদি কোনোবাই মাৰ্ঘেৰিটাত চুৰি কয়লা উঠাই তাৰ বিৰুদ্ধে আমি ব্যৱস্থা ল'ম। আৰু বাকি যি আমি টাইট কৰি ৰাখিছো আমি টাইট হৈ থাকিব, কোনো ঢিলা নহয়। অহাবাৰ অকণমান যেতিয়া আমি বিধানসভাত আহিম মই এখন সৰ্বদলীয় বৈঠক পাতিম, সকলোৱে নিজৰ নিজৰ ইনপুট দিব, এই বিষয়টোৰ ওপৰত যাতে কাৰো ব্যক্তিগত বদনাম নহয়। সৰ্বদলীয় বৈঠকত যি সিদ্ধান্ত হয় মই সেইটো কৰিম। এক মিনিট অধ্যক্ষ মহোদয়, অলপ বৰাক ভেলীৰ আমাৰ বিধায়কসকলৰ কথা মতে কিছু কথা কলে, সেই কথাটো আমি সন্মতি প্ৰদান কৰিছো। সাইলেন্ট প্লিজ। অধ্যক্ষ মহোদয়, মূল কথাটো হ'ল যে সিন্ডিকেট বন্ধ কৰিব লাগে। সেইটো ক্ষেত্ৰত চৰকাৰে কৈছে যে আমি সেই ক্ষেত্ৰত উপাদিলা আমি নলওঁ, কিন্তু যদি আমাৰ উন্নয়নৰ লগত জড়িত থাকে অধ্যক্ষ মহোদয়, য'ত ইণ্ডাষ্ট্ৰি ডিপাৰ্টমেণ্টৰ লগত জড়িত বুলি কৈছে, য'ত টি গাৰ্ডেনৰ লগত জড়িত বুলি কৈছে, য'ত আপোনাৰ দুখীয়া মানুহৰ ঘৰৰ লগত জড়িত বুলি কৈছে, তেনেধৰণৰ উন্নয়নমূলক কামত যদি বাধা হয় তেতিয়া অকল বৰাক ভেলীটো আপুনি কথা পাতি খুলি দিব, বাকীবিলাকত খুলি নিদিব, সেই কথাটো অকণমান চৰকাৰে চাব লাগে। যদি যিখিনি আপোনাৰ আমি এতিয়া উকনিৰ ভয়ত আপোনাৰ মূৰটো ঘূৰাই দিম নেকি, যিখিনি লিগেল সেইখিনি অন্তত কৰিব দিব লাগে অধ্যক্ষ মহোদয়। সেইটো কাৰণে আকৌ অহাবাৰ বিধানসভা থাকিব, অকল বৰাক ভেলীত চলি থাকিব, যিখিনিৰ লগত আপোনাৰ সাধাৰণ মানুহ জড়িত হৈ আছে। লিগেলি আমি যিখিনি দিব পাৰো সেইখিনি দিওঁ, আৰু যদি আপোনাৰ কিবা তাত যদি আমাৰ কিবা অবৈধভাৱে হৈছে সেইখিনি আমাৰ আইন আছে, কানুন আছে, পুলিচ আছে, সেইখিনি দ্বাৰা আমি কৰো। গতিকে আমি ইলিগেলৰ কাৰণে দুখীয়া মানুহৰ লগত জড়িত, উন্নয়নমূলক কামৰ লগত জড়িত আমাৰ সাধাৰণ এই ধৰণৰ কথা বতৰাৰ কাৰণে এই কথা বতৰাবিলাক অকণমান চাব লাগে। লিগেল যিবিলাক হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিম এই কথাখিনি অলপ মুখ্যমন্ত্ৰী ডাঙৰীয়া অলৰেডি মুখ্যমন্ত্ৰী আমাৰ বিৰোধী উপদলপতি ডাঙৰীয়া যি পৰামৰ্শ দিছে, মই বৰাক ভেলীৰ পৰা বেছি পাই আছিলো কাৰণে মই বৰাক ভেলীৰ কথা কলো। জানুৱাৰী মাহত আমি গোটেই
গোটেইকেইটা বিধানসভাত থকা সৰ্বদলীয় বৈঠক এখন কৰি আমি এটা সিদ্ধান্ত ল'ম। মুঠমাত কথাটো হ'ল যে কাৰো হাতত ইলিগেল টকা আহিব নালাগে। দেট ইজ দ্য চিম্পল থিং। যদি ইলিগেল টকা নাহে, লিগেল কৰি থাকক, চাহ বাগানকতো কয়লা লাগিবই। এই কথাখিনি আমি আলোচনা কৰি ল'ম। আজি আৰু সদনত বহুত দূৰলৈকে নাযাওঁ। লগতে মই আৰু এটা কথা, আমি আৰু এটা কাৰণে সৰ্বদলীয় বৈঠক বহিবই লাগিব, গতিকে জানুৱাৰীত এই বিষয়টো আমি ঠিক কৰি ল'ম। ধন্যবাদ। তেৰজ গোৱালা, বহক না, ইমান সময় হৈ গ'ল, বহক। তেৰজ গোৱালা কৈ থাকক। মাইক 6 নং নিয়ম অধীনত 3 মিনিট যোৱা 2021 চনৰ 24 নৱেম্বৰ তাৰিখে প্ৰতিদিন কাকতে ধৰি অসমৰ আগশাৰী কাকতসমূহত প্ৰকাশিত দৰমহা ভৱিষ্যত নিধি বোনাছৰ পৰা বঞ্চিত মদাৰঘাট চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰী হাহাকাৰ শীৰ্ষক বিষয়টো মাননীয় শ্ৰম কল্যাণ বিভাগৰ মন্ত্ৰীক দৃষ্টি আকৰ্ষণ কৰিবলৈ দিয়াৰ কাৰণে ধন্যবাদ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, মদাৰঘাট চাহ বাগিচাত 4খন শাখা বাগিচা আছে। লাহোৱাল বিধানসভা সমষ্টিৰ অধীনত 2খন আছে আৰু দুলীয়াজানত 3খন আছে। 400 মনে মনে থাকিব। 1100 শ্ৰমিকে আজি 4 মাহ ধৰি দৰমহা পোৱা নাই। আজি তাত আমি গৈ দেখিছোঁ যে মানুহবিলাক ৰাচন পোৱা নাই, বোনাছ পোৱা নাই, এনেকৈ বিভিন্ন লাইভলিহুড থকাৰ কাৰণে শ্ৰমিকৰ আজি তাত কান্দোনৰ বোল উঠিছে। আজি PF দিবলগীয়া আছিলে প্ৰায় 5 কোটি, গভৰ্ণমেণ্ট টেক্স দিবলগীয়া আছিলে 1,47 লাখ, বেংক লোন আছে প্ৰায় 4 কোটি, এনে কৰি প্ৰায় 38 কোটি টকা লাইবিলিটি দিবলগীয়া আছে। মাননীয় অধ্যক্ষ মহোদয়, আজি আমি বিধানসভাত যিসকল আছোঁ, আমি কলম চলাই চলাই আমাৰ হাতবিলাক কোমল হৈছে, কিন্তু চাহ বাগিচাৰ মহিলা শ্ৰমিক এই আইসকলৰ হাতবিলাক ৰাতিপুৱা 5টা 6টা বজাত গৈ কলম কাটি কাটি ঠাণ্ডাত তেওঁলোকৰ হাতবিলাক ফাটি গৈছে। আজি তেওঁলোকে ল'ৰা ছোৱালীক ৰাচন দিব পৰা নাই, খানা দিব পৰা নাই, কলম কিতাপ দিব পৰা নাই। আজি 4 মাহ হৈ গ'ল, আজি সেইসকল শ্ৰমিকক আমি দৰমহা দিব পৰা নাই। গতিকে মই ভাবোঁ ইয়াৰ ওপৰত ডিপাৰ্টমেণ্ট এটা ব্যৱস্থা ল'ব লাগে। লগতে মই চৰকাৰক এটা অনুৰোধ জনাম যে এইসকল মালিকৰ বিৰুদ্ধে এনেকৈ এটা আইন আনিব লাগে যে যদি 15 দিনত দৰমহা দিব নোৱাৰে বা 15 দিনৰ মূৰে মূৰে যাতে এটা আপডেট দিব পাৰে যে দৰমহা তেওঁলোকে কমপ্লিট দিলে। মাননীয় পাৱাৰ মিনিষ্টাৰক জনাইছোঁ, অনুৰোধ জনাইছোঁ, আৰু কেইদিনমান পিছত পাৱাৰ ডিপাৰ্টমেণ্টে কৈ তেওঁলোকৰ ঘৰৰ কাৰেণ্টবিলাক কাটি দিব। তেতিয়া কিন্তু মানুহ ৰখি নাথাকে, আৰু যিদিনা মানুহ ৰখি নাথাকিব ৰাস্তাত ওলাব, সেইদিনা কিন্তু আমি আকৌ অসম পুলিচ, মিলিটাৰী, CRP পঠাব লাগিব। তাতে এটা হাংগামা হ'ব, ল এণ্ড অৰ্ডাৰ হ'ব, তাৰপিছত হয়তো আকৌ শ্ৰমিক আমি দুখ প্ৰকাশ কৰি লাভ নহ'ব। সেইকাৰণে মই অনুৰোধ জনাইছোঁ, ইয়াৰ ওপৰত আজিয়ে এটা ব্যৱস্থা ল'বলৈ অনুৰোধ জনালোঁ। ধন্যবাদ। মন্ত্ৰী মহোদয় 3 মিনিটৰ, শ্ৰম মন্ত্ৰী। ধন্যবাদ অধ্যক্ষ ডাঙৰীয়া। 3 মিনিটৰ ভিতৰত হ'ব। তেৰজ গোৱালা ডাঙৰীয়া ইতিমধ্যে মদাৰঘাট চাহ বাগিচাৰ পৰিস্থিতি সম্পৰ্কে অৱগত কৰিছে। অধ্যক্ষ ডাঙৰীয়া, 1954 চনতে স্থাপিত এইখন মদাৰঘাট কোম্পানী, তাতে প্ৰায় 1564 জন শ্ৰমিক কাম কৰে, 38 জন কৰ্মচাৰী আৰু উপ কৰ্মচাৰী আছে 37 জন। ইতিমধ্যে বাগিচা কৰ্তৃপক্ষই তেওঁ অপৰাধ স্বীকাৰ কৰিছে আৰু তেওঁ বাগানখন চলোৱাৰ ক্ষেত্ৰত তেওঁৰ সক্ষমতা নাই বুলি পেলাই তেওঁ অৱগত কৰিছে। আৰু এই সমস্যা সমাধান কৰিবৰ বাবে ইতিমধ্যে শ্ৰম বিভাগে কেইবালানিও আলোচনাত মিলিত হৈছে। যোৱা বোনাছৰ সময়ত এই চাহ বাগিচাত এক পৰিস্থিতিৰ সৃষ্টি হওঁতে অসম চাহ মজদুৰ সংঘৰ আবেদন মৰ্মে আমাৰ শ্ৰম বিভাগে পদক্ষেপ গ্ৰহণ কৰিছিল আৰু লগতে ডিব্ৰুগড় জিলা উপায়ুক্ত ডাঙৰীয়াও হস্তক্ষেপ কৰি পেলাই এই বিষয়টো মীমাংসা কৰিবৰ কাৰণে চেষ্টা কৰিছিলে। আৰু যোৱা বোনাছৰ সময়ত প্ৰায় 15% বোনাছ, 11% আৰু 4% প্ৰদান কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে। তাৰ পিছতো বিভিন্ন সমস্যা তাতে দেখা দিছে আৰু এই বিষয়ত মীমাংসাৰ বাবে 20-10-2021, 2-11-2021, 22-11-2021 বিভিন্ন সময়ত চালানী বৈঠকৰ জৰিয়তে সমস্যাটো সমাধান কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে যদিও বৰ্তমান মালিক গোষ্ঠীয়ে তেওঁলোকে চাহ বাগিচা আৰু চলাব নোৱাৰে বুলি পেলাই তেওঁলোকে অৱগত কৰিছে আৰু এই চাহ বাগিচাখন তেওঁ বিক্ৰী কৰাৰ বাবে
ইতিমধ্যে তেওঁ অনলাইন যোগে তেওঁ আবেদন কৰিছে। অধ্যক্ষ ডাঙৰীয়া, ইতিমধ্যে আমি শ্ৰম বিভাগৰ তৰফৰ পৰা আমি কিছু পদক্ষেপ গ্ৰহণ কৰিছোঁ যাতে শ্ৰমিকসকলৰ বৰ্তমান যি দুৰৱস্থা এই ক্ষেত্ৰত আমি তেওঁলোকক এটা সকাহ দিব পাৰোঁ। আৰু ইতিমধ্যে তেৰছ গোৱালা কোৱাৰ দৰে আমি এনৰেগা আঁচনিৰ জৰিয়তে ইতিমধ্যে তাত প্ৰায় 182 জন শ্ৰমিকক জব কাৰ্ড দিয়া হৈছে। কিন্তু মই ইতিমধ্যে উপায়ুক্ত ডাঙৰীয়াৰ লগত আলোচনা কৰিছোঁ আৰু উপায়ুক্ত ডাঙৰীয়াই জানিবলৈ দিছে যে তাত গোটেইকেইখন ডিভিজনৰ চাহ বাগিচাত তেওঁলোকে জব কাৰ্ড প্ৰদান কৰিব আৰু সৰ্বমুঠ 1564 জন শ্ৰমিককে ইতিমধ্যে আমি জানো যে 100 দিনৰ বাবে আমি শ্ৰমিকসকলক সংস্থাপনৰ ব্যৱস্থা কৰিব পাৰোঁ আৰু এই ব্যৱস্থাপনাৰ পৰা শ্ৰমিকসকলে প্ৰায় 224 টকা পাবৰ কাৰণে সক্ষম হ'ব। ইতিমধ্যে মই অসম চাহ মজদুৰ সংঘৰ কৰিছোঁ, তো গতিকে আশা কৰিছোঁ যে শ্ৰমিকসকলক এই সুবিধা আমি দিব পাৰোঁ। অধ্যক্ষ ডাঙৰীয়া, আৰু এটা কথা ক'ব লাগিব যে ইতিমধ্যে আমি ATPFৰ তৰফৰ পৰা আমি এইখন চাহ বাগিচা আমি বাজেয়াপ্ত কৰিবৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ। কিন্তু ইতিমধ্যে মালিক গোষ্ঠীয়ে হাইকোৰ্টৰ দ্বাৰস্থ হোৱাৰ পাছত ইতিমধ্যে হাইকোৰ্টে উক্ত বিষয়টো হস্তক্ষেপ কৰিছে আৰু হাইকোৰ্টে ইতিমধ্যে নিৰ্দেশ দিছে যে 25 লাখ টকাকে দুটা কিস্তিত এই ধন জমা কৰিব লাগে বুলি পেলাই তেওঁ দিছে। যদিও আমি তাৰ এগেইনষ্টত ATPFৰ তৰফৰ পৰা আমি হাইকোৰ্টক আবেদন কৰিছোঁ। তো অধ্যক্ষ ডাঙৰীয়া, আমি চেষ্টা কৰি আছোঁ যাতে অতি শীঘ্ৰে এই চাহ বাগিচাখন হয়তো আমাৰ PF তৰফৰ পৰা আমি বাজেয়াপ্ত কৰি পেলাই আমি কোনোবা এখন কোম্পানীক যাতে আমি সমজাই দিব পাৰোঁ। আৰু এটা চেষ্টা কৰি থকা হৈছে, আমি ইতিমধ্যে এবিটাৰ লগত যোগাযোগ কৰিছোঁ যাতে ওচৰতে থকা কোনোবা এখন চাহ বাগিচাক আমি এই বাগানখন বৰ্তমান স্থায়ীভাৱে হ'লেও বাগানখন যাতে চলি থাকে, কাৰণ এতিয়া কলম আছে, কলম যদি নহয় তেতিয়াহ'লে বাগানখন গোটেই বছৰটোৰ কাৰণে ধ্বংস হ'ব। তো গতিকে আমি এই বিষয়টো এনেধৰণৰ আমি চেষ্টা এটা কৰিছোঁ। গতিকে মই মাননীয় বিধায়ক তেৰছ গোৱালা ডাঙৰীয়াৰো সহযোগিতা কামনা কৰিছোঁ আৰু মই নিজেই এই বিধানসভাৰ পাছত উক্ত চাহ বাগিচা তেৰছ গোৱালা আৰু মই নিজেই দুইজনে গৈ পেলাই এই সমস্যাটো শীঘ্ৰে যাতে সমাধান কৰিব আমি পাৰোঁ তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। ধন্যবাদ। এতিয়া ৰুল 301 শ্ৰী ৰমেন্দ্ৰ নাৰায়ণ কলিতা 3 মিনিট। 5 মিনিট নাই 3 মিনিট। মাননীয় অধ্যক্ষ মহোদয়, মই অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত পানী যোগানত ব্যৰ্থ জনস্বাস্থ্য কাৰিকৰী বিভাগ এই বিষয়টো মই মাননীয় আমাৰ আৰবান হাউচিং এফেয়াৰ্ছ মিনিষ্টাৰৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। এইটো অৱশ্যে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত নহয়, এইটো আমাৰ বিশেষভাৱে আমাৰ আৰবান আৰু হাউচিং এফেয়াৰ্ছৰ অধীনত পৰে। মই তেনেধৰণে নটিচ দিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, গুৱাহাটী মহানগৰীত বিশেষভাৱে এই পানীৰ সমস্যা হৈ থাকিল। এইটো যাতে অতি সোনকালে সমাধান কৰে তাৰ বাবে মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰীক অনুৰোধ জনাইছোঁ। মাননীয় অধ্যক্ষ মহোদয়, 2006 চনৰ পিছত কেন্দ্ৰীয় চৰকাৰে জৱাহৰলাল নেহেৰু আৰবান ৰিনুৱেল মিছনৰ জৰিয়তে প্ৰায় 349 কোটি টকাৰ এটা প্ৰজেক্ট আমাৰ গুৱাহাটীত দিয়া হৈছে আৰু সেই আঁচনিটো হৈছিল আমাৰ দক্ষিণ পশ্চিম গুৱাহাটী পানী যোগান আঁচনি। আৰু ছাৰ, সেই আঁচনিটো 2011 চনত সম্পূৰ্ণ হ'ব লাগিছিল, কিন্তু আজি 2021 চন, আজি 10 বছৰৰ পিছতো আজি কিন্তু এই আঁচনিটো সম্পূৰ্ণ হোৱা নাই। আৰু এই প্ৰজেক্টটোৰ কষ্ট আছিল 349 কোটি টকা, কিন্তু পৰৱৰ্তী সময়ত ইয়াক বৃদ্ধি কৰি 366 কোটি টকালৈ বৃদ্ধি কৰা হ'ল আৰু তাৰ পৰৱৰ্তী সময়ত এতিয়া এইটো 401 কোটিলৈকে বৃদ্ধি কৰা হৈছে। এতিয়া যদি আমি চাবলৈ যাওঁ তেনেহ'লে এই আঁচনিটো এতিয়াও
সম্পূৰ্ণ হোৱাৰ কাৰণে আৰু যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব আৰু যদি প্ৰয়োজন হয় তেনেহলে 401 কোটি টকাটো এই আঁচনিটো সম্পূৰ্ণ নহ'ব এতিয়া বিশেষভাৱে মই জানো যে প্ৰায় 95 কোটি টকাৰ প্ৰয়োজন আৰু এই টকাখিনি নোহোৱাৰ কাৰণে আজি গেমনে যথেষ্ট লেহাম গতিত এই পানী যোগান আঁচনিৰ কামটো কৰি আছে এতিয়া বিশেষভাৱে দেখা গৈছে যে 2009 চনত যিটো আঁচনি আৰম্ভ কৰা হৈছিল এতিয়া যিবিলাক আমাৰ পাইপ আছে এই পাইপবিলাক বহুৱাবৰ কাৰণে এতিয়া আমাৰ বহুখিনি ৰাস্তা ইতিমধ্যে নিৰ্মাণ হৈছে উন্নত হৈছে এতিয়া নহয় স্যাৰ হ'ব নহয় মন্ত্ৰী গম পাইছে ৰিপ্লাই দিব নহয় স্যাৰ কথাখিনি যদি অলপ ক'ব নাপাওঁ এনেকে নহয় এইটো 3 মিনিটত আপুনি ইম্পৰ্টেন্ট খিনি কৈ দিয়ক 3 মিনিট হৈ গ'ল মই চাই আছো আপুনি মই দেখাটো এতিয়া স্যাৰ হ'ব মন্ত্ৰী ডাঙৰীয়া মাননীয় মন্ত্ৰী ডাঙৰীয়া সকলে আছে হ'ব মন্ত্ৰী মহোদয় হ'ব হ'ব মন্ত্ৰী মহোদয় ৰিপ্লাই দিব মাইক মাননীয় অধ্যক্ষ মহোদয় গুৱাহাটীত জাইকাৰ দুটা প্ৰকল্প JNNU RM মোৰ অন্তৰ্গত এটা প্ৰকল্প আৰু এছিয়ান ডেভেলপমেন্ট বেংকৰ অন্তৰ্গত এটা প্ৰকল্প মুঠ 4টা প্ৰকল্প গুৱাহাটীত চলি আছে আৰু এই প্ৰকল্পবোৰ লেহেমিয়া হৈছে সন্মানীয় বিধায়কে যিখিনি কথা ক'লে তাত মই একমত কিন্তু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক দায়িত্ব দিয়াৰ পিছত প্ৰথম যেতিয়া মই লগ পাব গলো কেইবাটা কথা তেখেতে কৈছিলে তাৰ ভিতৰত প্ৰধান আছিলে যে গুৱাহাটীবাসী ৰাইজক খোৱা পানী যোগান ধৰিব লাগে আৰু যোৱা 7 মাহত আমি কামটো কেনেকৈ আগুৱাই লৈ যাব পাৰি তাৰ বাবে ব্যৱস্থা হাতত লৈছো আজি আপোনাৰ জাইকা প্ৰকল্প যেটো চলি আছে তাত ওভাৰঅল ফিজিক্যাল প্ৰগ্ৰেছ প্ৰায় 72% হৈছে আৰু JNNU RM ৰ যেটো প্ৰকল্প এই প্ৰকল্পৰো ফিজিক্যাল প্ৰগ্ৰেছ প্ৰায় 90% হৈছে ADB ফান্ডেড যেটো প্ৰজেক্ট তাত অলপ প্ৰবলেম হল ইনটেক ওয়েল কৰা নগল যত ওয়াটাৰ ট্ৰিটমেন্ট প্লান্ট কৰিব লগা আছিল তাত পাথৰ উলাই গল ডাঙৰ ডাঙৰ সো এই কাৰণে প্ৰকল্পটো ADB প্ৰকল্পটো অলপ পিছুৱাই গল লগতে জাইকাৰ যেটো সেন্ট্ৰেল গুৱাহাটী প্ৰজেক্ট আছে তাতেও ইনটেক আমি কৰিব পাৰা নাই ব্ৰহ্মপুত্ৰৰ যেটো পানী এই পানীত এই কামটো আমি কৰিব পাৰা নাই কিন্তু মই এটা কথা ক'ব খুজিছো যে আহা দিনবোৰত এই কামটো কেনেকৈ ভালকে কৰিব পাৰি তাৰ বাবে আমি নতুন এটা চিন্তাৰে কাম কৰি আছো আৰু আমাৰ টিম জল বোৰ্ডৰ টিম ইতিমধ্যে ভুৱনেশ্বৰ ভ্ৰমণ কৰি আহিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছিলে যে সোনকালে হ'ব লাগে ভালকে হ'ব লাগে মানুহে পানী পাব লাগে ভুৱনেশ্বৰত টিমটো আমাৰ ঘূৰি আহিলে স্মাৰ্ট মিটাৰ দিয়াৰ এটা পৰিকল্পনা চলি আছে আৰু ৰাস্তা ৰিপেয়াৰৰ যেটো কথা কৈছে যে ৰাস্তাটো নতুনকে হৈছে তাত খান্দি দিলে ৰাইজে খান্দিব নিদিয়ে কথাটোও সঁচা এতিয়া আমি ব্যৱস্থা হাতত লৈছো যে যেতিয়াই পানী যোগান আঁচনিৰ ঠিকা কৰা কোম্পানীয়ে পাইপ দিয়াৰ কাৰণে খান্দিব খান্দাৰ লগে লগে তাক ৰিপেয়াৰ কৰাৰ ব্যৱস্থা আমি হাতত লৈছো আৰু আপোনাৰ মাধ্যমত সদনক মই জনাব পাই সুখী হৈছো যে ইতিমধ্যে আমাৰ ৱেবছাইট ৰেডি হৈছে আৰু আহা মাহত জানুৱাৰী মাহত প্ৰথম সপ্তাহ বা দ্বিতীয় সপ্তাহত আমি ওয়াটাৰ কানেকশন দিয়াৰ কাৰণে হাউস হোল্ড ওয়াটাৰ কানেকশন দিয়াৰ কাৰণে গুৱাহাটীবাসী ৰাইজক আমি এটা মোবাইল এপ আগবঢ়াই দিম এই মোবাইল এপৰ জৰিয়তে নিজৰ নিজৰ অঞ্চলত তেখেতসকলে দৰখাস্ত কৰিব পাৰিব আৰু কন্ট্ৰাক্টৰৰ নতুন নতুন আনা হৈছে আৰু মই মোৰ হাতত থকা তথ্যৰ ভিত্তিত মই ক'ব খুজিছো যে নৰ্থ এণ্ড সাউথ সেন্ট্ৰেল গুৱাহাটী জাইকাৰ যেটো প্ৰকল্প আছে
22-23 বিত্ত বছৰত আমি তাতে প্ৰায় 83,000 হাউচ হোল্ড কানেকশ্যন দিব পাৰিম আৰু JNNURM সাউথ ওয়েস্ট গুৱাহাটীৰ আণ্ডাৰত যিটো প্ৰকল্প চলি আছে তাত প্ৰায় 32,000 হাউচ হোল্ড কানেকশ্যন আমি দিব পাৰিম তাৰ অৰ্থ হ'ল মুঠ 22-23 ফিনান্সিয়েল ইয়াৰত 1,16,000 আমাৰ ই আছে কিন্তু এপ দিয়াৰ পিছত মই ভাবো যে এই সংখ্যাটো 1.5 লাখলৈও বৃদ্ধি হ'ব পাৰে কিয় এই এছেছমেন্ট যেটো আছে 2011 চনত তে প্ৰকল্পৰ কাম চলি আছে আৰু বিতং তথ্য আমি প্ৰথম সপ্তাহ বা দ্বিতীয় সপ্তাহ আহা মাহত আমি কোনটো অঞ্চলত কিমান মানুহক কোনটো অঞ্চলত আমি পানী দিম আৰু এপৰ জৰিয়তে কি এপ্লিকেশন ল'ব লাগিব এই গোটেই কথা আমি জনাম আজি আপোনাৰ মাধ্যমত মই সদনক জনাব পাই সুখী হৈছো যে প্ৰকল্পৰ কামবোৰ আগবাঢ়ি আছে আৰু এটা সময়ত আপোনালোকে দেখিব যে বহুত দিন মানে লহমীয়া গতিত চলা প্ৰকল্প মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত আহা বছৰ আমি প্ৰায় 1 লাখৰো অধিক মানুহ পানী খোৱা পানী গুৱাহাটীত দিব পাৰিম এই আপোনাৰ মাধ্যমত মই সদনক জনাব খুজিছো ধন্যবাদ সুজয় কুমাৰ ৰায় একদম ছুটি কৈ অধ্যক্ষ মহোদয় আজিৰ এই গুৰুত্বপূৰ্ণ বিষয়টো সদনত উত্থাপন কৰিব দিয়াৰ বাবে ধন্যবাদ জনাইছো আমি সকলোৱে জানো যে কৰ্ম অবিহনে আমাৰ সমাজ বা আমাৰ দেশখন কেতিয়াও আগবাঢ়ি যাব নোৱাৰে সেয়ে প্ৰথমে আপোনাৰ জৰিয়তে আমাৰ উদ্যোগ মন্ত্ৰী ডাঙৰীয়াক মই দৃষ্টিগোচৰ কৰিছো যে মোৰ সমষ্টি বিজনী সমষ্টিৰ লগতে গোটেই অসমখনক বিভিন্ন কৰ্মসংস্থাৰ অবিহনে মানুহ দৰিদ্ৰতাত ভুগিছে বা বিভিন্ন ঠাইত অসমৰ পৰা গৈ বহিৰাজ্যত কাম কৰিবলৈ যাব লগা হৈছে আৰু তাৰে সেই কাম কৰিবলৈ গৈ পেলাই কোনোবাই হাত ভৰি হেৰুৱাব লগা হৈছে বা কোনোবাই ঘূৰি অহা নাই সেইকাৰণে অধ্যক্ষ মহোদয় মই অনুৰোধ জনাম যে আমাৰ বিজনী সমষ্টিৰ লগত গোটেই অসমত ক্ষুদ্ৰ উদ্যোগৰ লগত আমাৰ বৃহৎ উদ্যোগক গঢ়ি তোলাৰ কাৰণে যাতে আমাৰ এই সমষ্টি বা আমাৰ গোটেই অসমখনক এটা আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰে বা সকলোৱে বহিৰাজ্যত যাব নালাগে বিশেষকৈ বিজনীৰ কথা যদি আমি কওঁ আমাৰ ৰাজ্যখন যদিও কৃষি প্ৰধান কিন্তু বিজনী সমষ্টিটো একেবাৰেই আমাৰ মানাস অভয়াৰণ্যৰ লগত সেই কৃষি প্ৰধান যদিও কৃষি কাৰ্যৰ লগত এই কাৰণে আমাৰ সমষ্টিৰ ৰাইজে জড়িত হ'ব পৰা নাই কাৰণ তাতে বন্যহস্তী বন গাহৰি বান্দৰ ভালুক আদিকে ধৰি বিভিন্ন সময়ত খেতি বাতি নষ্ট কৰি আহিছে অধ্যক্ষ মহোদয় সেইকাৰণে তেওঁলোকে নিজৰ মাটি বাৰী থকাৰ পিছতো তেওঁলোকে এই সমষ্টিৰ পৰা বা এই অসমক এৰি পেলাই বহিৰাজ্য যায় নিজৰ কৰ্মৰ কাৰণে তেওঁলোকে যাব লগা হৈছে অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে এটা কথা মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব বিচাৰিছো যে যিমান সোনকালে হওক আমাৰ বিজনীত এটা সময়ত আমাৰ বিজনীত 1980 চনত বন্ধ হৈ যোৱা ডেছলাইফ ফেক্টৰী মানে মেছ ফেক্টৰী এটা আছিলে সেই ফেক্টৰীটো এতিয়ালৈকে বন্ধ হৈ আছে যদি সেই ফেক্টৰীটো পুনৰ আৰম্ভ কৰা যায় তেতিয়াহ'লে কিছু হয়তো আমাৰ নিবনুৱা সমস্যা সমাধান হ'ব বুলি মই আশা ৰাখো অনাৰেবল মিনিষ্টাৰ তিনিটা আছে আৰু তিনিটা আছে মাননীয় অধ্যক্ষ মহোদয় আমাৰ সন্মানীয় সদস্য শ্ৰীযুত অজয় কুমাৰ ৰায় ডাঙৰীয়াই যিটো কথা সদনত উত্থাপন কৰিছে সেই কথাটো মই সম্পূৰ্ণৰূপে সমৰ্থন কৰোঁ আৰু আজি আমাৰ ৰাজ্যখনত দুটা সেক্টৰ এটা এগ্ৰিকালচাৰ সেক্টৰ আৰু এটা উদ্যোগ সেক্টৰ গতিকে এই দুটা সেক্টৰ সমানে আগবাঢ়ি গ'লেহে ৰাজ্যখনৰ নিবনুৱা সমস্যাটো সমাধান হ'ব গতিকে আমাৰ ৰাজ্যখনত এতিয়া আগতে আমাৰ বিভিন্ন কাৰণত মানে উগ্ৰপন্থী সমস্যাই হওক বা বিভিন্ন সমস্যাই হওক তাৰ কাৰণে আচলতে উদ্যোগ অহা নাছিল NEIIPP যিটো আমাৰ পলিচি আহিলে 1997 তো সেইটো 2017লৈকে সেই পলিচিটো আছিল আৰু যাৰ ফলত আমাৰ ইয়াতে উদ্যোগ যথেষ্ট গঢ়ি উঠিছে আৰু আমি তাৰ কাৰণে বিভিন্ন ধৰণৰ আমি কাৰ্যসূচী ইতিমধ্যে উদ্যোগ বিভাগৰ পৰা লৈছোঁ আজি মই
দীঘলকে কথাখিনি নকওঁ, মই চুটিকে কওঁ, কাৰণ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পিছত বিল আছে আৰু তেখেত দিল্লীলৈকে যাব। গতিকে মই এটা দিন আমি বিধানসভাত মই এক্সটেন্সিভলি এই বিষয়টো মই বক্তব্য ৰাখিম। গতিকে মই অন্য কথা একো নকওঁ। এতিয়া কথাটো হ'ল কি যে বিজনী বুলি নহয়, আমি অসমৰ সকলোতে আমি কেনেধৰণে আমি উদ্যোগটোক আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি বিভিন্ন আঁচনি আমি লৈছোঁ। আৰু সেই আঁচনিৰ ভিতৰত আপোনালোকে জানে যে ইতিমধ্যে জাগিৰোডত আমি মাইক্ৰ' ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক কৰিছোঁ। ইণ্ডিয়াৰ প্ৰথমটো মাল্টি মডেল লজিষ্টিক হাব যোগীঘোপাত আমি কৰিছোঁ, যিটো আমাৰ ৰাইডঙৰীয়াও উপকৃত হ'ব তাৰ পৰা। তাৰ উপৰিও ইণ্টাৰনেশ্যনেল আগৰ ট্ৰেড চেণ্টাৰ কৰিছোঁ, লেণ্ড কাষ্টম ষ্টেচন এট চুতাৰকান্দি, তাৰপিছত দৰঙা আৰু গোলকগঞ্জত কৰা হৈছে। তাৰ উপৰিও এয়াৰ কাৰ্গো গুৱাহাটীত কৰা হৈছে, য'ৰ পৰা ডেইলি অসমৰ শাক পাচলি আৰু ফল মূল ডেইলি ডুবাই, আবুধাবি, লণ্ডন, হংকং আৰু ছিংগাপুৰলৈকে ডেইলি যে এক্সপৰ্ট হৈ আছে। তাৰ উপৰিও বেম্বু টেকনলজি পাৰ্ক আমি কৰিছোঁ, বেম্বু মিছন, কমন ফেচিলিটি চেণ্টাৰ আমি জুৱেলাৰীৰ কাৰণে কৰিছোঁ, যাতে হলমাৰ্ক হ'ব পাৰে, ইয়াতে কাম হ'ব পাৰে। আৰু নাম্বাৰ অফ আমাৰ যিটো ষ্টাৰ্টআপ হৈছে, এই ষ্টাৰ্টআপটো আমাৰ ভাৰতবৰ্ষত 10 ইমাৰ্জিং ষ্টাৰ্টআপৰ ভিতৰত এটা ষ্টাৰ্টআপ, য'ত আজি আমাৰ যোৱা বছৰত আমাৰ ষ্টাৰ্টআপৰ পৰা প্ৰায় 11 কোটি টকা লাভ কৰিছে আৰু 43,000 তেওঁলোকে নিযুক্তি দিবলৈ সক্ষম হৈছে। তাৰ উপৰিও এডভান্টেজ আছাম আমি পাতিছিলোঁ, তাতে 69,000 crore আমাৰ মানে 89,000 crore আমাৰ MOU হৈছিল, আৰু তাৰে 65,000 আমাৰ মানে এচিয়ৰ্ড হৈছে, আৰু তাৰে কিছু কাম ইতিমধ্যে আৰম্ভ হৈছে। কোভিডৰ কাৰণে কামখিনি হয়তো আৰম্ভ হোৱা নাই। ইণ্ডিয়া আৰু সাউথ ইষ্ট এছিয়াৰ লগত ৰিলেশ্যনটো ৰক্ষা কৰাৰ কাৰণে ইণ্ডিয়া বাংলাদেশ ষ্টেক হোল্ডাৰ মিট পাতিছোঁ 19 ধন্যবাদ। গতিকে তাৰ উপৰিও আমাৰ আঁচনি বহুত আছে, মই এদিন ভালকৈ ক'ম, উদ্যোগ বিভাগৰ ওপৰত মই কথাখিনি ক'ম। দ্বিতীয় কথা, আমি এটা আটাইতকৈ ডাঙৰ কথা হৈছে আমি এটা বেম্বু মিছন লৈছোঁ। বেম্বু মিছনটো অকল বায়' ৰিফাইনেৰীৰ কাৰণেই নহয়, আমি ইয়াৰ জৰিয়তেদি আমাৰ অসমলৈ যিমান আমাৰ ভাৰতবৰ্ষত যিমান ধূপ হয় তাৰে ভিতৰত যিডাল ষ্টিক থাকে, বেম্বু ষ্টিক, ধূপৰ আগৰবাতি ষ্টিক, তো সেইডাল প্ৰায় 75% চাইনাৰ পৰা আহে। গতিকে আমি বেম্বু মিছনৰ জৰিয়তেদি এতিয়া আমি অসমৰ বিভিন্ন অঞ্চলত আমি সেনেকুৱা ধৰণৰ ক্লাষ্টাৰ কৰি এনেকৈ আগৰবাতিৰ ক্ষেত্ৰত কৰা ব্যৱস্থা কৰিবলৈ লোৱা হৈছে। আপুনি যিটো ধুবুৰী মেচ ফেক্টৰীৰ কথা কৈছে, সেইটো ITC-ক দিয়া হৈছে, তেওঁলোককো এটা আগৰবাতি ফেক্টৰী কৰিব দিয়া হৈছে। আমাৰ ৰঞ্জিত দাস ডাঙৰীয়াৰ সমষ্টিতো আগৰবাতি ফেক্টৰী এটা হৈছে, ভাল ধন্যবাদ। গতিকে লাষ্ট আৰু 1 মিনিট, গতিকে আমাৰ আৰু বহুত আছে, মই পিছত ক'ম সেইখিনি কথা। এতিয়া আমাৰ কথাটো হ'ল কি, অসম চৰকাৰৰ আজিৰ দিনটোত 2016 চনৰ পৰা 2016 পৰা 2021লৈকে সময় নাই অসমত 2016 চনৰ পৰা 2021 চনলৈকে এতিয়ালৈকে 45,146টা 45,144 মানে MSME ইউনিট অসমত স্থাপন হৈছে। ইয়াৰ জৰিয়তেদি এই প্ৰতিষ্ঠানসমূহত 2,15,841 জন সংখ্যক নিযুক্তি হৈছে। ইতিমধ্যে মুঠ 17,562.4 কোটি টকাৰ নিয়োগ সম্পূৰ্ণ হৈছে, তথা 48,645.06 কোটি টকাৰ বিনিয়োগৰ কাম বৰ্তমান পৰ্যায়ত চলি আছে। গতিকে ইয়াৰ ৰাজ্যখনত বিভিন্ন উদ্যোগসমূহত প্ৰায় 5 মিনিট হৈ গ'ল, প্ৰায় প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে প্ৰায় 24 লাখ লোক আজিৰ দিনটো ধন্যবাদ হৈ আছে। গতিকে মই ভাবোঁ যে উদ্যোগৰ ক্ষেত্ৰত আমি বিভিন্ন ব্যৱস্থা লৈ আছোঁ, আৰু মই এদিন সময় পালে ভালকৈ ক'ম। মই এইখিনি কৈ বক্তব্য চৰণ বড়ো 1 মিনিটতে কওক আপোনাৰটো কথা, একো নাই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰেছপন্স দিব। অধ্যক্ষ মহোদয়, ৰুল 301ৰ যোগেদি দুৰ্ভগীয়া শ্বহীদ পৰিয়ালৰ বিষয়ে দৃষ্টিগোচৰ কৰিবলৈ সুযোগ দিয়াৰ বাবে প্ৰথমে আপোনাক ধন্যবাদ যাচিছোঁ। শ্বহীদ পৰিয়ালটো হ'ল 1942 চনৰ 20 ছেপ্টেম্বৰত যি ভাৰত ত্যাগ আন্দোলন হৈছিল,
ইয়াত শ্বহীদ হৈছিল তাৰে ভিতৰত এজন আছিলে দয়াল দাস পানিকা তো তেখেতসকলৰ বৰ্তমান যিসকল পৰিয়ালবৰ্গ আছে তেখেতৰ নাতি বোৱাৰী আছে মালতী পানিকা আৰু তেখেতসকলৰ কিছুমান সদস্যসকল আছে তেওঁলোকৰ কথাকে মই ক'ব বিচাৰিছো বৰ্তমান তেওঁলোক মোৰ সমষ্টি ৰৌতা 1 নম্বৰ ৰৌতা গাঁৱতে থাকে তো বোধহয় সকলোৱে কম বেছি পৰিমাণে জানে 1942 চনৰ যে ভাৰতীয় আন্দোলন হৈছিল মহাত্মা গান্ধীৰ নেতৃত্বত এই সময়ত এই ঢেকিয়াজুলিতো ইয়াৰ আন্দোলন প্ৰভাৱ পৰিছিল যাৰ ফলত বহুতো আন্দোলনকাৰীসকলে এই আন্দোলনত ভাগ লৈছিল আৰু এই আন্দোলনত আমাৰ আন্দোলনকাৰীসকলে মানে ব্ৰিটিছ ইউনিয়নৰ পতাকাটো ঢেকিয়াজুলি থানাৰ পৰা উঠুৱাই পেলাই মানে ভাৰতবৰ্ষৰ পতাকা উৰুৱাবৰ কাৰণে চেষ্টা কৰিছিল যাৰ ফলত গুলীবৰ্ষণ কৰাৰ পিছত প্ৰায় 13 জন আন্দোলনকাৰীয়ে ইয়াৰ প্ৰাণ হেৰুৱাব লগা হৈছিল তাৰ মাজত এই দয়াল দাস পানিকা আছিলে দয়াল দাস পানিকা এনে অবিভক্ত দৰং জিলাৰ মিজিকা চাহ বাগিচাত আছিলে আৰু তাৰ পিছত তেখেতে কালু পানিকাৰ পুত্ৰ হয় তাৰ পিছত তেখেতসকলে বেলচিত থাকিবলৈ লৈছিলে তাৰ পিছত এটা সময়ত তেওঁলোকে মাজবাদত থাকিবলৈ লৈছিল আৰু বৰ্তমান তেখেতসকলে 1 নং কুচৰাবাৰী গাঁৱত আছে এতিয়া দয়াল দাস পানিকাৰ ল'ৰাটো আছিলে সোনাৰাম পানিকা এজনে পুত্ৰ আছিলে সোনাৰাম পানিকাৰ দুজন পুত্ৰ আছিলে এটা হল বন্দন পানিকা আৰু এজন হল কিবা এতিয়া আৰ্থিক সাহায্যৰ কথা কৈছে চন্দন পানিকা তেখেতসকল সব মৰি গ'ল এতিয়া মাত্ৰ আছে নাতি বোৱাৰী এইটো হল আমাৰ মালতী পানিকা খুব বেয়া অৱস্থাত আছে মানে অকলে আছে থাকিবলৈ মাটি নাই ঘৰ নাই মানে শাৰীৰিক অসুস্থতা দিন হাজিৰা কৰি খাবলগীয়া হৈছে মই নিজেও গৈছিলো তাৰ কাৰণে আসল কথা হল যেহেতু 2017 চনত যোৱাবাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত যিসকল শ্বহীদ হৈছিল 17 জন সকলোকে 5 লাখ টকাকে আৰ্থিক অনুদান দিব বুলি ইয়াত ঘোষণা কৰা হৈছিল আমি জানাত 13 জনৰ সকলোখিনি পাইছে কিন্তু এই আমাৰ দয়াল দাস পানিকাৰ পৰিয়ালে তেখেতে পোৱা নাই এই কথাটো লৈ পেলাই বহুতবাৰ আমাৰ পানিকা সমাজৰ পৰা আগৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিছিল আৰু ইয়াত স্পষ্ট যে আমাৰ এই মালতী পানিকা নাতি বোৱাৰী তেখেতে মানে আসল উত্তৰাধিকাৰী হয় আৰু ইয়াৰ প্ৰমাণ আছে ইতিমধ্যে আমাৰ তেজপুৰৰ লোকসভাৰ এমপি ডাঙৰীয়া পল্লৱ লোচন দাস ডাঙৰীয়া তেখেতেও আহিছে 1 টুকুৰা মাটিও কিনি দিছে অকমান ঘৰো বনাই দিছিল বৰ্তমান ইনকমপ্লিট তাৰ কাৰণে এই ব্যক্তিজনক যাতে 5 লাখ টকাটো দিয়ে আৰু তাৰ বাদেও যেহেতু আগত দৰং জিলা আছিলে এতিয়া ওদালগুৰি জিলা থাকিবলৈ লৈছে শ্বহীদজনক যদি আমি সদায় শ্ৰদ্ধা কৰিব পাৰো তাৰ কাৰণে প্ৰতিমূৰ্তি এটা দি পেলাই যদি ইয়াৰ প্ৰেক্ষাগৃহ বনাই দিয়ে তাৰ কাৰণে মই অনুৰোধ জনাইছো ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় দয়াল দাস পানিকা ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এগৰাকী শ্বহীদ ভাৰতৰ স্বাধীনতা সংগ্ৰামত বিশেষকৈ 42 চনত 29 জন বীৰ মুক্তিযোদ্ধাই বা বীৰ সন্তান স্বাধীনতা সংগ্ৰামত দেশৰ কাৰণে বলিদান কৰিছিলে আৰু 1942ত তেনে বীৰ সন্তানৰ সংখ্যা 29 জন আছিলে যোৱা বিগত সময়ত আমাৰ চৰকাৰৰ দ্বাৰা ঢেকিয়াজুলিত প্ৰাণ আহুতি দিয়া 9 গৰাকী শ্বহীদৰ পৰিয়ালক 5 লাখ টকাকৈ এটা এককালীন সাহায্য দিয়া হৈছিল সেই সময়ত দয়াল দাস পানিকাৰ বাসভৱন ওদালগুৰি জিলাত থকা বাবে শোণিতপুৰ জিলাৰ উপায়ুক্তই তেখেতৰ নাম নিদিলে তাৰ ফলত সেই 5 লাখ টকা তেখেতৰ পৰিয়ালে নাপালে এইবাৰ আমি সাপ্লিমেন্টাৰী বাজেটত এটা প্ৰভিজন আনিছো যে 29 গৰাকীৰ 9 গৰাকীয়ে পালে বাকি কেইগৰাকীয়ে যেহেতু পোৱা নাই গোটেই কেইগৰাকীকে আমি এই 5 লাখ টকাৰ আৰ্থিক সাহায্য 31 মাৰ্চৰ আগতে আমি আগবঢ়াম যাতে সকলোৱে একেলগে পাই যায় দয়াল দাস পানিকাৰ নামত যিটো অডিটৰিয়াম খুলিব বিচৰা হৈছে সেই বিষয়ে মাজবাট সমষ্টিৰ সন্মানীয় বিধায়কৰ লগত আলাপ আলোচনা কৰি আমি নিশ্চয় উপযুক্ত স্থানত এই অডিটৰিয়ামটো নিৰ্মাণৰ ব্যৱস্থা ল'ম ধন্যবাদ আমিনুল ইছলাম কনিষ্ঠ
মাননীয় অধ্যক্ষ মহোদয়, আজি মই প্ৰথমেই অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে আমাৰ দক্ষিণ শালমাৰা মানকাছৰ জিলাখন 2015 চনতে ষ্টাৰ্ট হ'ল, আৰম্ভ কৰিলে। এতিয়া আমি দেখিছোঁ যে আমাৰ মানকাছৰ জিলাত, দক্ষিণ শালমাৰা মানকাছৰ জিলাত 5টাকে আইনৰ কোৰ্ট অপেনিং কৰা হৈছে। তাত ডিষ্ট্ৰিক্ট এণ্ড ছেছন কোৰ্ট, CGM কোৰ্ট, SDGM কোৰ্ট, জুডিচিয়েল মেজিষ্ট্ৰেট কোৰ্ট, এডিশ্যনেল ছেছন জাজ কোৰ্ট, 5টাকে কোৰ্ট দিয়া হ'ল। কিন্তু এই 5টাকে কোৰ্টৰ পৰিসীমাটো কিমান দূৰ হ'ব, ইয়াৰ সীমানাটো কোনখিনি হ'ব, এইখিনি এতিয়ালৈকে স্পষ্ট হোৱা নাই। আৰু এইখিনি ক্ষেত্ৰত মই 2-4টা কথা ইম্পৰ্টেণ্ট ক'ব লাগিব। এইকাৰণেই যেতিয়া আমাৰ জিলাখন হ'ল, ইয়াৰ আগতে আমাৰ দক্ষিণ শালমাৰা মানকাছৰ চাব ডিভিজন আছিল। আৰু দক্ষিণ শালমাৰা মানকাছৰ চাব ডিভিজনত সেই সময়ত 2টা কনষ্টিটুৱেঞ্চি আছিল আৰু এটা ZPC আছিল। 5টা ডেভেলপমেণ্ট ব্লক আছিল, 2টা চাৰ্কেল অফিচ আছিল, 66 GP আছিল, 9টা ZPC এৰিয়া আছিল আৰু 4টা থানা আছিল। সেই চাব ডিভিজনটো কাটি কেনে এতিয়া ডিষ্ট্ৰিক্ট কৰা হ'ল। ডিষ্ট্ৰিক্টটো হোৱাৰ পিছত এতিয়া আমাৰ ডিষ্ট্ৰিক্টৰ পৰিসীমাটো হ'ল এটা কনষ্টিটুৱেঞ্চি আৰু 1/4 কনষ্টিটুৱেঞ্চি, তাৰমানে চাব ডিভিজন বা ডিষ্ট্ৰিক্টটো সৰু হ'ল। মাত্ৰ 2.5টা ব্লক, 1.25 চাৰ্কেল অফিচ, অনলি 66 ঠাইত 35 GP, 9টা ZPC ঠাইত 5টা ZPC, আৰু আমি 5টা থানাৰ পৰা এতিয়া আমি 2.5টা থানা, মানে ডিষ্ট্ৰিক্টৰ পৰা চাব ডিভিজনৰ পৰা ডিষ্ট্ৰিক্টটো সৰু হৈ আহিল। এতিয়া আমি দেখিছোঁ যেতিয়া আমাৰ কিছু অংশ আছে, ধুবুৰী আমাৰ মানে পুলিচ ডিষ্ট্ৰিক্ট বেলেগ, পুলিচ ডিষ্ট্ৰিক্টটো আগৰ চাব ডিভিজনেল যিটো জুৰিছডিকশ্যন, এইটো পুলিচ ডিষ্ট্ৰিক্ট আছে আজি। আৰু দেখিছোঁ যে এডমিনিষ্ট্ৰেটিভ ডিষ্ট্ৰিক্ট অকল 35টা GPৰ মাজত সীমাবদ্ধ। তাৰপিছত আমি দেখিছোঁ যে আমাৰ মানে এইটো কি কয়, চাৰ্কেল ডিষ্ট্ৰিক্টটো যিটো আমাৰ ৰেভিনিউ ডিষ্ট্ৰিক্ট, সেইটো কিছু অংশ ধুবুৰীৰ মাজত। আৰু নতুনকৈ আমি দেখিছোঁ যে সেইদিনাখন যোৱা 17 ডিচেম্বৰ 2021 নোটিছ নাম্বাৰ প্লিজ, নোটিছ নাম্বাৰ HMA 254/2017/325 আমাৰ নিৰাজ বাৰ্মা, প্ৰিন্সিপাল ছেক্ৰেটাৰী গভৰ্ণমেণ্ট অফ আছামে এটা নটিফিকেশ্যন কৰিছে। আৰু সেই নটিফিকেশ্যন মতে আমাৰ যিটো পুলিচ ডিষ্ট্ৰিক্ট আছিল, সেই পুলিচ ডিষ্ট্ৰিক্টৰ পৰা আমি দেখিছোঁ যে আমাৰ এতিয়ালৈকে সাউথ শালমাৰা পুলিচ ষ্টেচনৰ 13টা ৰেভিনিউ ভিলেজ আমাৰ এতিয়া ধুবুৰী পুলিচ ডিষ্ট্ৰিক্টত ইনক্লুড কৰা হৈছে। আৰু আমি দেখিছোঁ যে আমাৰ সাউথ শালমাৰা পুলিচ ডিভিজন আৰু সাউথ শালমাৰা পুলিচ ডিভিজনৰ অন্তৰ্গত কিছু অংশ বিলাসীপাৰাত কৰা হৈছে, কিছু অংশ গৌৰীপুৰত কৰা হৈছে। এতিয়া আমি দেখিলোঁ গোটেইখিনি যদি আমি হিচাপ কৰোঁ, দেখা যায় যে আমাৰ 215 ভিলেজ যিটো পুলিচ ডিষ্ট্ৰিক্ট আছে, সেই পুলিচ ডিষ্ট্ৰিক্টৰ 215 ভিলেজ এতিয়া আমাৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ লগত ক'ৰবাত বিলাসীপাৰা পুলিচ ষ্টেচন, গৌৰীপুৰ পুলিচ ষ্টেচন আৰু আমাৰ ধুবুৰী পুলিচ ষ্টেচন ইনক্লুড হৈ আছে। একচুৱেলি আমাৰ যিখিনি 5টা কোৰ্টৰ সীমা, এই সীমাখিনি কি মাত্ৰ 35টা GPৰ মাজত সীমাবদ্ধ থাকিব, না আগৰ যিটো চাব ডিভিজন সেইখিনি সীমাবদ্ধ থাকিব? ইয়াৰ এক মিনিট খালি এটা পইণ্ট কৰিব পাৰি, মাজতে আমাৰ যদি আমাৰ এটা ৰোড, এটা ব্ৰিজ যদি কানেক্ট কৰিব পাৰি, আমি প্ৰস্তাৱ সেই ব্ৰিজটো কানেক্ট গোটেই আমাৰ আৰু 3টা ZPC আমাৰ কানেক্ট কৰিব পাৰি। এইকাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, ইয়াৰ কোৰ্টৰ সীমাটো নিৰ্ধাৰণ কৰি দিলে ভাল হ'ব। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ সাউথ শালমাৰা জিলাখন অবিভক্ত ধুবুৰী আৰু বঙাইগাঁও জিলাৰ বা অবিভক্ত ধুবুৰী জিলাৰ পৰা কাটি ইয়াক সাউথ শালমাৰা জিলা বনোৱা হৈছিল। 2015 চনত মানিকপুৰ পুলিচ ষ্টেচনৰ অধীনত যি 77খন ভিলেজ আছে, সেই 77খন ভিলেজত মানকাছাৰ পুলিচ ষ্টেচনৰ 77খন, মানিকপুৰে লিখিছে, মই নাজানো, মই কি আছে নাজানো। 2015ত গুৱাহাটী হাইকোৰ্টে এটা অৰ্ডাৰ দি 77খন ভিলেজক বঙাইগাঁও কোৰ্টৰ লগত এনক্ল'জ কৰি দিছিলে। বৰ্তমান হাটশিঙিমাৰী বাৰ এছ'চিয়েশ্যনে হাটশিঙিমাৰী বাৰ এছ'চিয়েশ্যনে গুৱাহাটী হাইকোৰ্টক এই বিষয়ে জনালে
আৰু হাইকোৰ্টে অসম চৰকাৰক সিদ্ধান্ত ল'বৰ বাবে নিৰ্দেশ দিয়ে। ইয়াৰ ফলত বৰ্তমান 4টা পুলিচ ষ্টেচনৰ সম্পূৰ্ণ এৰিয়া মানকাছাৰ, চুকচৰ, সাউথ সালমাৰা আৰু ফকিৰগঞ্জ এক্সেপ্ট বুনিধাৰা পুলিচ আউটপোষ্ট এই গোটেই এৰিয়াটো আমি সাউথ সালমাৰা দিবৰ বাবে সিদ্ধান্ত লৈছোঁ। অৰ্থাৎ মানকাছাৰ, চুকচৰ, সাউথ সালমাৰা আৰু ফকিৰগঞ্জৰ খালি বুনিধৰ পুলিচ আউটপোষ্টক বাদ দি বাকি এই গোটেই এৰিয়াখিনি ক'ত পৰিব? সাউথ সালমাৰাত। কিন্তু সমস্যাটো আছে কি নদীয়ে ভাগ কৰাৰ কাৰণে কিছুমান পুলিচে কিছুমান ক্ষেত্ৰত সাউথ সালমাৰাৰ পৰা গৈ সেইটো ফালে নাপাই গৈ ফলত ক্ৰিমিনেলজনে ধৰিবৰ কাৰণে দিগদাৰ হয়। সেইকাৰণে কনভিনিয়েন্সৰ ফালৰ পৰা কিছুমান পুলিচ ষ্টেচন পুৰণা ধুবুৰীৰ লগত এৰিয়া ৰখা হৈছিলে। মই ধুবুৰী জিলাৰ উপায়ুক্ত, ধুবুৰী জিলাৰ SP, সাউথ সালমাৰা জিলাৰ SP আৰু সাউথ সালমাৰা জিলাৰ DC চাৰিওজনকে বহি সন্মানীয় বিধায়ক ৱাজেদ চৌধুৰী আৰু আমিনুল ইছলাম ডাঙৰীয়াকো লগত লৈ এখন জানুৱাৰী মাহৰ ভিতৰতে সভা কৰিব কম। আপোনালোকে পুলিচ ডিষ্ট্ৰিক্ট, চিভিল ডিষ্ট্ৰিক্ট গোটেইখিনি সা সুবিধাৰ ফালৰ পৰা আপোনালোকে বনাই দিব আৰু আমি পাৰ্য মানে আপোনালোকৰ অনুমোদন ক্ৰমে আমি নটিফিকেশ্যনখন ইস্যু কৰাৰ কাৰণে চেষ্টা কৰিম যাতে সমস্যাটো সদায় কাৰণে এইটো নোহোৱা হৈ যায়। খালি কৰোঁতে আপোনালোকে এটা ফিজিকেল বাউণ্ডাৰী মনত ৰাখিব যে পুলিচে ক'ৰ পৰা আহি সোনকালে ৰেছপন্স কৰিব পাৰে। তো ক'ৰবাত মাৰ্ডাৰ হ'ল, ক'ৰবাত কিবা ক্লেছ হ'ল, যদি মই সাউথ সালমাৰাত থাকিলোঁ জাগাটো ধুবুৰীৰ ওচৰত, যদিও পাব্লিকে ক'ব যে আমিতো ডিচিৰ কাৰণে তাত যাব লাগে, আইদাৰ এৰিয়াটোকে ধুবুৰীত দি দিয়ক, সেই এৰিয়াটো বোথ চিভিল এণ্ড পুলিচ দুইটা দি দিয়ক। যদি ধুবুৰীৰ পৰা ফিজিকেলি ওচৰ হয় সমষ্টি থাকিব। এতিয়া আমি কেইদিনমান আগতে লখিমপুৰৰ গাঁও পঞ্চায়ত এখন মাজুলীত দিছোঁ, সমষ্টিটো কিন্তু লখিমপুৰ। তেনেকে আপোনালোকে অকণমান এবাৰ চাই চিন্তি গোটেই বস্তুখিনি জানুৱাৰী মাহত ঠিক কৰি দিয়ক যাতে ফেব্ৰুৱাৰীত আমি ফ্ৰেছ নটিফিকেশ্যন এখন ইস্যু কৰি দিব পাৰোঁ। ধন্যবাদ। স্যার এই সাউথ সালমারার কথাটো আছেতো মই নালাগে আৰু বিষয়টো আপোনালোকে কি লাগে সেইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াক দি দিলে। স্যার সময় 5টা বছৰ ধৰি মই এছেম্বলি কোশ্চিন দি এটা ধুবুৰী সিভিল ডিস্ট্রিক্ট আৰু পুলিচ ডিস্ট্রিক্ট একেটা এরিয়া যোৱা 17 তাৰিখে নটিফিকেশন হল হৈ গল। গতিকে এইটোত আৰু ইয়াত ক'বলগীয়া কি আছে? তেওঁলোকৰ ডিস্ট্রিক্ট সৰু হ'ব বুলি আমাৰ মানুহখিনি জোৰ জবস্তি বিলাসীপাৰা মহকুমা হ'ব হাতশিমাৰী পুলিচ ডিস্ট্রিক্টত যাব লাগিব, এইটোতো হ'ব নোৱাৰে। ডিস্ট্রিক্ট নতুন হৈছে যিখিনি হৈছে অলৰাইট এতিয়া নাই স্যাৰ, গতিকে এইটোৱে ফাইনেল। বিধানসভাত আপোনাক মই কৈছিলো এইটো কৰি দিম, আমি কৰি দিলো। কিন্তু 2015ৰ এটা হাইকোৰ্টৰ অৰ্ডাৰ আছে, তাৰ ওপৰত আকৌ এইবাৰ আমাক হাইকোৰ্টে ক'লে যে আপোনালোকে এটা অপি দিব নোৱাৰে। যে মই ক'লো যে কি বুঢ়ী আপোনালোকক মই নামটো ক'লো যে এটা অপিৰ এৰিয়া বঙাইগাঁৱতে থাকিব, বাকী এৰিয়াখিনি যাব। সেইকাৰণে এবাৰ হাইকোৰ্টৰ অৰ্ডাৰটো আপোনালোকে চাব। হাতশিঙিমাৰী বাৰ এছ'চিয়েশ্যনে কৰি পেলাই ঠিক কৰিছিলে, তেওঁলোকে পিটিশ্যন দিছিলে। মই হোম ছেক্ৰেটাৰী গোটেইখিনি কৈ দিম। এবাৰ আপোনালোকে 15 মিনিট সময় বহিলেই ৰাইজৰ সুবিধা অনুসৰি আমি গোটেই কামখিনি কৰিম। ঠিক ঠিক নহ'ব নাই নাই খালি হাইকোৰ্টৰ এতিয়া হাউচতো সেইটো সিদ্ধান্ত আপোনালোকে বহি লওক। মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে আমিনুল ডাঙৰীয়া হৈছে অলৰেডি ক'লে যে যেনেকৈ হ'লে ৰাইজৰ সুবিধা হয় সেইটোৱেই হ'ব। হ'ব ইছ্যুটো ইয়াত আনাত কৰি আমি অফিচত বহি আলোচনা কৰিলোঁ। ঠিক আছে নাই পইণ্ট অফ অৰ্ডাৰ নাই বহকচোন। এইটো ইছ্যুৰ বহক মানে আপুনি নেক্সট প্ৰশ্ন লোৱাৰ আগতে পইণ্ট অফ অৰ্ডাৰ নালাগে ৰ'বচোন। এতিয়া আমাৰ মেম্বাৰ আৱাৰ্ছৰ যোৱাবাৰৰ এটা ৰিপ্লাই মুখ্যমন্ত্ৰী ডাঙৰীয়া অলপ বিশেষ অফিচিয়েল কাৰ্যসূচীলৈ বাহিৰত থকাৰ কাৰণে উত্তৰদান হোৱা নাছিলে। তেতিয়া কৈ থৈছিলে হাউচত যে নেক্সটত দিব। এতিয়া মই তেখেতক শ্ৰী আমিনুল ইছলাম ডাঙৰীয়াৰ লোক নিৰ্মাণৰ ওপৰত যিটো
বক্তব্য ৰাখিছিলে ইয়াৰ ওপৰত উত্তৰদান দিবলৈ অনুৰোধ জনাইছো। অধ্যক্ষ মহোদয়, এই গোটেই কথাটো আছিলে যে ইয়াত এটা নতুন পথ এটা নিৰ্মাণ কৰিব লাগে, যিটোৱে হাটচিঙিমাৰীৰ পৰা দক্ষিণ খালমাৰ বা ফকীৰগঞ্জৰ এটা অতিৰিক্ত বা বৰ্তমান যিটো মেঘালয়ৰ মাজেদি যাওঁ তাৰ এটা আমাৰ বিকল্প বা এটা অসমৰ মাজেৰে পথ এটা হ'ব পাৰে। আৰু ইয়াৰ গোটেই ড্ৰয়িং আদি গোটেইখিনি আমাৰ আমিনুল ইছলাম ডাঙৰীয়াই আমাক দিছিলে। প্ৰস্তাৱটোত নীতিগতভাৱে আমাৰ কোনো কথা নাই, খালি ইমান ডাঙৰ প্ৰকল্প এটা ৰূপায়ণৰ বাবে কৰবাত নহয় কৰবাত আমাক পুঁজি লাগিব, হয়তো আকৌ কৰবাত লোনো ল'ব লাগিব, সমস্যাটো আছে। কাৰণ ইমান ডাঙৰ পুঁজি একেলগে চৰকাৰৰ পৰা নাহে। এই বিষয়টো মই লোক নিৰ্মাণ বিভাগক কৈছো যে বিষয়টো হৈ গ'লে থ্ৰু আছাম আমি এইটো কানেক্টেড হৈ থাকিব পাৰিম। পুঁজি সাপেক্ষে বিষয়টো আমি বিবেচনা কৰিম। অধ্যক্ষ মহোদয়, ধন্যবাদ। অধ্যক্ষ মহোদয়, 4 নম্বৰ কাৰ্যসূচী লোৱাৰ আগতে মোৰ এটা পইণ্ট অফ অৰ্ডাৰ আছে। মানকাছাৰৰ যিটো ASSAM ৰোড, মানকাছাৰৰ এটাই ৰোড আমাৰ লাইফ লাইন ৰোড, সেইটো ডাবল ৰোডৰ কাৰণে প্ৰপ'জাল দিয়া হৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই লিখিও দিছে, সেইটো ইজ মষ্ট ইম্পৰ্টেণ্ট ৰোড, সেইটো হ'ব লাগে। হৈ যাব। অসম আন্দোলনৰ সময়ত আক্ৰমণ প্ৰত্যাক্ৰমণত বহু মানুহ নিহত হৈছিল। এতিয়াও কেইবা হাজাৰ এইটো বহক না, আপুনি বহক, এইটো পইণ্ট অফ অৰ্ডাৰ নপৰে। তো আছে এতিয়া আছে দ্য আছাম কেটল প্ৰিজাৰ্ভেশ্যন এমেণ্ডমেণ্ট বিল 2021। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক দ্য আছাম কেটল প্ৰিভেনশ্যন এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালো। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম কেটল প্ৰিজাৰ্ভেশ্যন এমেণ্ডমেণ্ট বিল 2021 দফাই দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলো। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলো। প্ৰস্তাৱটো হ'ল দ্য আছাম কেটেল প্ৰিভেনশ্যন এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। বিধেয়কখনৰ 2 নং দফাত মাননীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন, ভৰত চন্দ্ৰ নৰ, ৱাজেদ আলী চৌধুৰী, চেৰমান আলী আহমেদ, সিদ্দিক আহমেদ, আব্দুল ৰছিদ মণ্ডল, নন্দিতা দাস, নুৰুল হুদা, আবুল কালাম ৰছিদ, আফতাবুদ্দিন মোল্লা, বসন্ত দাস, আব্দুল সোহাজন আলী সরকার, শিবামণি বরা, প্রদীপ সরকার, যাদব স্বর্গীয়াৰী, কমলেশ্বৰ দে পুৰুষাইষ্ট, রেকিবুদ্দিন আহমেদ, জাকির হুসেন সিকদার, ভাস্কৰ জ্যোতি বড়ুয়া, মিসবাউল ইসলাম লস্কর, আব্দুল বাতিন খন্দকা, ডক্টর আসিফ মোহাম্মদ নজর, খলিল উদ্দিন মজুমদার নামত এটা, হাফিজ বসির আহমেদ, সিরাজউদ্দিন আজমল, আমিনুল ইসলাম, রফিকুল ইসলাম, নজরুল হক, নিজানুর রহমান, নিজামুদ্দিন চৌধুরী, সুজান উদ্দিন লস্কর, আমিনুল ইসলাম কনিষ্ঠ, মজিবুর রহমান, করিমুদ্দিন বৰভূঞা, শামসুল হুদা, আশরাফুল হুসেন, জাকির হুসেন লস্কর, আব্দুল আজিজৰ নামত এটা মুঠ 2টা সংশোধনী আছে। এতিয়া মই তেখেতসকলক সংশোধনী প্ৰস্তাৱৰ লগতে বক্তব্য ৰাখিবলৈ অনুৰোধ জনালো। এজনকৈ স্যার আমার 4-5টা সংশোধনী আছে, একেলগে আমি কৈ দিছো। গোটেইকেইটা আমাৰ দ্য আসাম কেটল প্ৰিজাৰ্ভেশ্যন এমেণ্ডমেণ্ট বিল 2021। অধ্যক্ষ মহোদয়, সর্বে শান্ত সুখিনা, সর্বে শান্ত নিরাময়, সর্বে ভদ্রাণী পশ্যন্তু, মা কশ্চিৎ দুর্ভাগ ভবেৎ। অধ্যক্ষ মহোদয়, মুখ্যমন্ত্রী মহোদয় এখানে আছেন, বলবেন যে গীতার শ্লোক দিয়ে গরু কাটা বা গরু খাওয়া এগুলো কথা বলছি। অধ্যক্ষ মহোদয়, আমার কাটা বা খাওয়ার সঙ্গে আমার কোনো সম্পর্ক নেই অধ্যক্ষ মহোদয়। আসলে হ্যাঁ, তো বিশেষ করে অধ্যক্ষ মহোদয় কাটা বা কাটা বা খাওয়ার সম্পর্ক বিশেষ করে আমরা যদি দেখি তাহলে
ভারতবর্ষ ওয়ার্ল্ডের মধ্যে সেকেন্ড লার্জেস্ট বিগ ফ্যাক্টরি, এখন 4 নম্বর হবে। অর্থাৎ যদি কাটা ব্যাপার হয় যদি, তাহলে দেখা যাবে যে বিশেষ করে মোদী সরকার অর্থাৎ কেন্দ্র সরকার তরফ থেকে বৃহৎ সংখ্যক টাকা সেই আর্ন করা হয় সেই গরু বিশেষ করে ব্রিফ এক্সপোর্ট করে। তো আমি আর সেদিকে যাচ্ছি না অধ্যক্ষ মহোদয়। বিশেষ করে আমি একটা কথা বলতে চাই, আই এম ফ্রম বরাক ভ্যালি। আমরা যখন মেঘালয় দিয়ে যখন আসি যখন, এবং মেঘালয়ের উপর দিয়ে যখন গৌহাটি অব্দি আসি, তখন যেহেতু আমাদের বেদ উপনিষদে লেখা আছে গোমাতা, হ্যাঁ আমি একজন সনাতন ধর্মাবলম্বী, গোমাতা আমরা বলে থাকি এবং গোমাতাকে আমরা যথেষ্ট আমরা সম্মান করি। কিন্তু মেঘালয়ের উপর দিয়ে যখন আমরা এই গৌহাটিতে যখন আসি, তখন এই মেঘালয়ের আশেপাশে দুধারে কিন্তু সেই গোমাতা কাটা থাকে। তো মনে ব্যথিত হয়, মনটা দুঃখ লাগে, অনেক দুঃখ লাগে। তো বিশেষ করে আজকের দিনে আমার যেগুলো অ্যামেন্ডমেন্ট বা যেগুলো সংশোধনী যেগুলো বলছি আর কি, এখানে আমরা দেখতে পেলাম অধ্যক্ষ মহোদয় যে এই বিল 3 মাস আগে যখন বিধানসভায় এসেছিল, তখন আমরা মুখ্যমন্ত্রী মহোদয়কে বলছিলাম যে সিলেক্ট কমিটিতে পাঠানো হোক। কিন্তু মুখ্যমন্ত্রী মহোদয় বললেন না, বিল ইজ ভেরি ইম্পর্টেন্ট, সো দ্যাট বিল পাসটো কৰিব লাগিব। আমি বললাম ঠিক আছে, বিল পাস করুন। তো দেখা গেল যে 3 মাস পরে আবার সেটাকে অ্যামেন্ডমেন্ট আনা হচ্ছে। কারণটাকে আমরা ধরতে পারছিলাম। তখন বলছিলাম যে বিল কেন আনা হয়? বিল আনা হয়, গভর্নমেন্ট একটা বিল আনে যে অ্যাডমিনিস্ট্রেটর অর্থাৎ যারা বিষয়ভাবে যারা থাকেন, যারা ওদের উপর কন্ট্রোল আনার জন্য আর মানুষের উপকারের জন্য। অর্থাৎ বিলের মাধ্যমে একদিকে মানুষের উপকার আর অ্যাডমিনিস্ট্রেশনের উপরে যাতে কন্ট্রোল থাকে, তার জন্য এই বিল আনা হয়। এই বিলে আমি দেখতে পারছি যে মানুষের উপকার অর্থাৎ গোমাতাকে সুরক্ষা আমরা দিতে পারছি না অধ্যক্ষ মহোদয় এই বিলের মাধ্যমে। এখন এখানে বলা হচ্ছে, আগে বলা হয়েছিল এক্সামটেড সার্টেন প্লেসেস অফ ওয়ার্শিপ এক্সাম করা হয়েছিল, এখন বলা হচ্ছে নো ক্যাটেল, মানে এখন আর কোনো ক্যাটেলকে বা গরু জাতীয় এবং সামগ্রীকে কোনো জীবজন্তুকে সেখানে কাটা সম্ভব হবে না। এখন আমার কথা হচ্ছে কি অধ্যক্ষ মহোদয়, আমি বৈষ্ণব ধর্মাবলম্বী, আমার বন্ধু বান্ধব শাক্ত ধর্মাবলম্বী আছে অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্রী জানেন। এবং শাক্ত ধর্মাবলম্বী হিসাবে আমাদের বিশ্বরী পূজা, আমাদের কালী পুজো, আমাদের বিশেষ করে কামাখ্যা মন্দিরে অনেক সময় আমাদের বলি দেওয়া হয়, বলিপ্রথা আমাদের আছে। এখন যদি এই বিলে আপনারা বলেন যদি যে না বলিপ্রথা বন্ধ করা হলো, ওয়ার্শিপে বলিপ্রথা হবে না, তাহলে আমরা কোথায় যাব? আমার লাগছে অধ্যক্ষ মহোদয়, আমার লাগছে না, এটা তো গরুর কথা লেখা হয়েছে, গরুর কথা না, নো ক্যাটেল, নো ক্যাটেল, প্লিজ খবর দিও অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয় নো ক্যাটেল। আগে ওয়ার্শিপ বলা হয়েছিল, এখন নো ক্যাটেল বলা হয়। তাই নো ক্যাটেল যদি বলা হয় যদি, তাহলে লেট মি ফিনিশ, বিলের আলোচনা চলছে, ছাগল দিতে পারবেন, ফাটা বলি প্লিজ খবর দিও না, বলা হয় লেট মি ফিনিশ। আপনারা যদি না কন্টিনিউ করো, আরে শুনিব দিয়ক ন কথাটো, মানে কবলৈ যেহেতু নো ক্যাটেল বলা হচ্ছে সেহেতু স্পেসিফাই করা হোক, কারণ ওয়ার্শিপে রিলিজিয়াস পারপাসে হয়তো বা আগের মতো যদি থাকে যদি, তাহলে আমি মনে করি ভালো হবে। কারণ না হলে আবার কিন্তু অ্যামেন্ডমেন্ট করতে হবে। আমি মনে করি যে এখন অ্যামেন্ডমেন্ট করা হচ্ছে, আমার লাগছে 3 মাসের মধ্যে অ্যামেন্ডমেন্ট, আমি জানি না 3 মাসের মধ্যে এভাবে কেন অ্যামেন্ডমেন্ট করা হলো, আবার দেখা যাবে 2 মাসের মধ্যে আবার অ্যামেন্ডমেন্ট করতে হবে নেক্সট অ্যাসেম্বলিতে। তাই বিল যখন আনা হয়েছে সেই বিলটা যাতে প্রকৃত অর্থে মানুষের সুবিধার্থে কাজে লাগে। অধ্যক্ষ মহোদয় এখানে ট্রান্সপোর্টেশনের কথা বলা হয়েছে, অর্থাৎ বর্ডারিং অঞ্চল যেগুলো আছে সেগুলোতে ট্রান্সপোর্টেশন করা যাবে না। কিন্তু আমার জাস্টিফিকেশন হচ্ছে কি অধ্যক্ষ মহোদয়, ধরুন আমাদের মুখ্যমন্ত্রীর একটা গরু আছে, কয়েকটা গরু আছে, আমার গরু আছে অধ্যক্ষ মহোদয়, আমার গরু অসুস্থ বা মুখ্যমন্ত্রীর গরু অসুস্থ, সেই গরু যদি আমরা ভেটেরিনারি হসপিটালে নিয়ে যাই যদি, তাহলে আমাদের কেয়ারিং করতে হবে, সেই গরুকে আমাদের নিয়ে যেতে হবে, ভেটেরিনারি হসপিটালে নিয়ে যেতে হবে। এখন যদি বলেন যেটা গরু ট্রান্সপোর্টেশনের সঙ্গে সঙ্গে আমাদের উপর যদি বিধি নিষেধ যদি আরোপ করা হয় যদি, তাহলে সেই গোমাতাকে আমরা কিন্তু মরতে দেবো না। আমি কি দেখবো যে না আমার সামনে আমাদের গোমাতা একজন, আমাদের গরু একটা মারা যাচ্ছে, গোমাতা মারা যাচ্ছে, আমি বসে দেখছি। তাই আমি মনে করি এই বিলের মধ্যে কিছুটা একটা প্রবলেম আছে, সেটাও কিছুটা একটা করতে হবে, রেকটিফাই করতে হবে অধ্যক্ষ মহোদয়। সেকেন্ডলি এখানে বলা হয়েছে অধ্যক্ষ মহোদয় যে যদি কেউ গরুর ব্যবসা করে অর্থাৎ তাহলে ভেহিকল সিজ করা হবে, এবং সিজ করা হবে না এনকোয়ারি স্টেজে, যাতে অকশন করতে পারবে। এখন অধ্যক্ষ মহোদয় আমি মনে করি যে আমার একটা গাড়ি বা মুখ্যমন্ত্রী মহোদয়ের একটা গাড়ি বা আমার স্ত্রীর নামে একটা গাড়ি বা মুখ্যমন্ত্রী স্ত্রীর নামের একটা গাড়ি, সেই গাড়ি কেউ নিয়ে গরু ব্যবসা করলো, গরু ট্রান্সপোর্টেশন করলো। এখন সেই গরু যখন ধোয়া পড়বে, সেই গাড়িটা যখন ধোয়া পড়বে, এখন কি আমাদের গাড়িকে সিজ করা হবে নাকি? যে গাড়ি হোক সেই গাড়িটাকে সিজ করা হবে নাকি? তো আমি মনে করি এইভাবে এই আইনে তার গাড়ি কি যাচ্ছে, তো বিশেষ করে আমি মনে করি যে এনকোয়ারি স্টেজে না অধ্যক্ষ মহোদয়,
যখন ভার্ডিক্ট হবে অর্থাৎ আফটার এনকোয়ারি স্টেজ এবং কোর্টের থেকে যখন সেটার উপর ভার্ডিক্ট বের হবে বা সেটার উপর ভার্ডিক্ট যখন বের হবে তখনও যাতে সিজ করা হয় যাতে তার আগে যদি সিজ করা হয় যদি তাহলে আমি মনে করি যে সেই ব্যাপারে কিন্তু আমাদেরকেও আমাদের যখন আমরা একটা আইন বানাই সেই আইনটা থাকে মানুষের জন্য অর্থাৎ আমরা একটা আইন বানালাম এবং সেই আইনটা পরবর্তী সময় যদি আমাদেরকে চ্যালেঞ্জ করে কারণ মুখ্যমন্ত্রী মহোদয় বলেছেন যে বিধায়ক হিসাবে আমার দায়িত্ব কি বিধায়ক হিসাবে আমাদের দায়িত্ব আমরা বিল বানাবো আইন প্রণয়ন করব আইনসভার সদস্য অধ্যক্ষ মহোদয় আমার সামনে এই ভুল যদি আইন যদি প্রণয়ন হয় যদি সেই ভুল যদি আইন বানানো হয় তাহলে সেটার অ্যামেন্ডমেন্ট আনা এবং সেটাকে বিশেষ করে সরকারের দৃষ্টিগোচরে আনা আমাদের দায়িত্ব করে দেবো অধ্যক্ষ মহোদয় লাস্ট যে ব্যাপারটা এটা যে সামহাও কিছুটা আমি মানতে পারি এখানে যে ইনভেস্টিগেশন অফিসার যদি দেখা যায় যদি কেউ হয়তো বা সেই ব্যবসায় জড়িত এবং ব্যবসায় জড়িত যদি থাকে যদি অধ্যক্ষ মহোদয় তাহলে বিশেষ করে যে তার 6 বছরের যে সম্পত্তি যেগুলো আছে মহবুবুল হক বা স্থায়ী বা অস্থায়ী সম্পত্তি যেগুলো আছে সেই সম্পূর্ণ সম্পত্তিকে সিজ করতে হবে তাই আমি বলছি অধ্যক্ষ মহোদয় সেই এই বিলে বিশেষ করে যেগুলো অ্যামেন্ডমেন্ট আনা হয়েছে সেই অ্যামেন্ডমেন্টগুলো যদি অ্যামেন্ডমেন্ট আমরা যেগুলো দিলাম সেগুলো যদি আবার অ্যামেন্ডমেন্ট না করা হয় যদি এবং যদি বিশেষ করে সরকারের তরফ থেকে না মানা হয় যদি আমি পবিত্র বিধানসভায় আবার বলছি যে এই বিলটাকে আবার 3 মাস পরে দেখা যাবে যে আমরা আবার অ্যামেন্ডমেন্টের জন্য আসছি তাই বারবার একটা বিল আনা হবে তাই একটা বিল আনার পর আবার 3 মাস পরে অ্যামেন্ডমেন্ট আবার কিন্তু একটা ইস্যু চলে আসলো আবার 4 মাস পরে অ্যামেন্ডমেন্ট সেইভাবে হতে পারে না তাই স্থায়ীভাবে যাতে একটা অ্যামেন্ডমেন্ট যাতে আনা হয় যাতে বিশেষ করে মুখ্যমন্ত্রী মহোদয় সবসময় বলে রাখেন বাসুদেব কুটুম্বকম হ্যাঁ হোল ওয়ার্ল্ড ইজ ওয়ান ফ্যামিলি আমরা সব একই পরিবারের মানুষ তাই আমি মনে করি যে ব্রিফ এক্সপোর্ট নিয়ে কেন্দ্র সরকার বেশি হাজার গরু ডেইলি কাটা হচ্ছে ডেইলি এক্সপোর্ট করা হচ্ছে তাই আমি মনে করি যে আসামের ক্ষেত্রে যে স্থায়ীভাবে সমাধানের জন্য সেই আইনটা প্রণয়ন করা হোক এবং আমি যেগুলো অ্যামেন্ডমেন্ট আনলাম সেই অ্যামেন্ডমেন্টগুলো লক্ষ্য রাখা হোক তাই আমি মনে করি যে ভবিষ্যতে আর আমাদের কোনো প্রবলেম হবে না আমি বলছি আই এম নট কনসার্ন অ্যাবাউট কাটা এবং সেগুলো আমরা কনসার্ন না আমার ব্যাপারটা হচ্ছে গিয়ে যে মানুষের যাতে সুস্থ এবং সুন্দর একটা পরিবেশ যাতে থাকে যাতে এবং বিশেষ করে সেই পরিবেশের মাধ্যমে যাতে বিশেষ করে এই আইনটা আনা হয় সেটা গিয়ে বিশেষ করে আমি মুখ্যমন্ত্রীর দৃষ্টি আকর্ষণ করছি ধন্যবাদ নেক্সট কোনে কব আপোনালোকৰ নাই গোটেইকেইটা একেলগে কব নে হেৰি ইফালে কওক এজনে কলে মাননীয় অধ্যক্ষ মহোদয় অ্যামেন্ডমেন্ট অফ ক্লজ 2 আমি দেখিছো আমিনুল গোটেই যিমান এমেন্ডমেন্ট দিছে সেইটো পইণ্ট আউট কৰি পেলাই একেবাৰতে শেষ কৰি দি আমি মাত্ৰ পিছত মুভ কৰিম এমেন্ডমেন্টটো মানে সেইটো হলে বহুত দীঘলীয়া হ'ব তাকে আসলে আমি প্ৰিপেয়াৰটো হেনেকে হৈছিলো যে আমি যেহেতু বহুত বিধায়ক না অলপ ক'ব লাগিলে অলপ ক'ব তথাপিও একেবাৰতে আমি সব এমেন্ডমেন্টটো কথা পাতি লম আৰু একেবাৰতে কিবা কৰি পেলাই দুজনে আপোনাৰ দুজন হ'ব মাননীয় অধ্যক্ষ মহোদয় amendment of clause 2 the sub clause 3 of the clause 2 of the proposed bill shall be deleted আমি এইটো যদি আহো ইয়াত স্পষ্টভাৱে দেখা যায় যে amendment of section 6 to sub clause 3 the proviso shall be omitted আৰু এইটো আমি যদি দেখা পাওঁ তো স্পষ্টভাৱে দেখা পাম যে section 6 এটা কথা স্পষ্টভাৱে লিখিছে যে provided that the state government may exempt certain places of the worship certain occasions for the slaughter of the cattle other than the calf heifer and cow for religious purpose এই কথাটো যেটো আগৰ একটত আছিল এইখিনি কথা ওমিট কৰিব দিয়া হৈছে এতিয়া কোনোবা ৰিলিজিয়াছ পাৰপজত যদি কৰবাত কাটিব লগা হয় বা ওৰশিপৰ ওচৰে পাজৰে যদি কৰবাত কাটিব লগা হয় এনেকুৱা যিবিলাক কথা আছিল সেই কথাখিনি ওমিট কৰিব বিচৰা হৈছে আমি বিচাৰিছো যে এইখিনি যিখিনি ওমিট কৰা যিখিনি কথা সেইখিনি ওমিট নকৰাকে আগৰ বিলটোত যিখিনি কথা আছিল আমাৰ আজিৰ পৰা 5 মাহ আগত যেটো cattle preservation bill 2021 not an amendment this sub clause should not be the amendment exactly এইখিনি থাকিব লাগে আৰু যিখিনি exemption আছে exemption খিনি মানে থাকিব লাগে এটোই হল আজি আমাৰ এটো এটা প্ৰথম কথা তাৰ পিছত আমি দেখিছো যেহেতু আমি দুজনে কম ইন্টাৰনেশনাল বৰ্ডাৰৰ কথাটো কোৱা হৈছে যে ইন্টাৰনেশনাল বৰ্ডাৰৰ ওচৰত যিখিনি ডিস্ট্ৰিক্ট থাকিব সেইখিনি ঠাইত মই মতে মানে ৰুলছত যাব খোজা নাই হেনেকে বহুত টাইম লাগিব আপোনাৰ বাৰবাৰ কৈ আছে অলৰেডি পাৰ্লামেণ্টাৰী মিনিষ্টাৰে মোক জনাইছে যে
মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া দিল্লী যাব সোনকালে শেষ কৰিব লাগে তো এই কথাটো মই এই কথাটো ক'ব বিচাৰিছো যে আজি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ এৰিয়া যিটো ট্ৰান্সপৰ্টেশ্যনৰ কথা আছে এই কথাত মোৰ অলপ আপত্তি আছে এই কাৰণেই যে আজি মই এজন ইণ্টাৰনেশ্যনেল বৰ্ডাৰ এৰিয়াৰ মানুহ মোৰ বৰ্ডাৰ বাংলাদেশৰ লগত এডজেচেণ্ট তাৰ মানুহখিনি আমাৰ যিখিনি গৰুৰ কৃষি কৰ্মৰ লগত যিখিনি গৰু জড়িত তাত বজাৰত লৈ যাব পাৰিব নে নাই তাৰ গৰুবিলাক অকল তাৰ গৰুবিলাকে তাতে প্ৰডাকশ্যন হ'ব আৰু তাতেই হ'ব নেকি আমাৰ মানকাছৰ দক্ষিণ চালমা মানকাছৰ জিলাত বা ধুবুৰী জিলাত বা কৰিমগঞ্জ জিলাত বা আদাৰ যিখিনি পাৰ্ট আছে বেচিকেলি আমি আদাৰ পাৰ্ট ভূটান নেপালৰ কথাটো ইয়াত অহা নাই বেচিকেলি বাংলাদেশৰ কথাটো ইয়াত আহিব আৰু বাংলাদেশৰ লগত সম্পৰ্ক থকা যিখিনি ডিষ্ট্ৰিক্ট আছে সেইখিনি ডিষ্ট্ৰিক্টত যদি ভাল মানে হাইব্ৰিড জাতীয় গৰু বা কিছুদিন আগত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ধীৰ প্ৰজাতিৰ গাই আনিছে এতিয়া মানকাছৰ কৃষক মই যদি ধীৰ গাই গৰু এজনী আনিব খোজো তাৰ কাৰণে মোৰ ক্ষেত্ৰত কি হ'ব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা সুবিধা দিছে যে মানে হাইব্ৰিড আনি আমাৰ ইয়াতে প্ৰডাকশ্যনটো বঢ়াবলৈ গাখীৰৰ যিটো চাহিদা এইটো ফুলফিল কৰিব লাগে আজি বাৰাণীৰ পৰা গাখীৰ আহি আছে আউট অফ ষ্টেটৰ পৰা গাখীৰ আহি আছে এই গাখীৰটো প্ৰডাকশ্যন কৰিবৰ কাৰণে যিখিনি সীমামূৰীয়া জিলা এই জিলাবাসীবিলাকৰ কি প্ৰব্লেম তেখেতসকলে কৰিব নোৱাৰিব তাত যেতিয়া সেই ডেভেলপ প্ৰজাতিৰ যিখিনি গাই গৰু কিয় আনিব নোৱাৰিব তাত ট্ৰান্সপৰ্টেশ্যন কি হ'ব তাত ট্ৰান্সপৰ্টেশ্যন হ'ব যোৱা গাড়ীবিলাকৰ কিয় চিজ কৰা হ'ব ল ইজ দেয়াৰ কোনোবাই গাড়ী যদি আজি গাড়ীবিলাক লোন দিছে কিহৰ কাৰণে আপোনালোকে ট্ৰান্সপৰ্ট কৰক আপোনালোকে লাইভলিহুড চলাওক আকৌ এট দ্য চেম টাইম যদি আমি এইটো বাৰ্ড কৰি দিওঁ ইউ কেনট কেৰি দিছ ইউ কেনট কেৰি দেট ঠিক আছে কিছুমান অবৈধ বস্তু আছে এইটো নোৱাৰিব কিন্তু তেখেতসকলেতো দিনটো ভাড়াৰ কাৰণে বহি থাকে আবেলি এটা এজনী গাই গৰু পালে যে তাক এটা বেলেগ জেগাত লৈ যাব লাগে বা কিনিছে বজাৰৰ পৰা কিনিছে যদি মই বজাৰৰ পৰা কিনিব নোৱাৰো মোৰ এতিয়া দক্ষিণ চালমা মানকাছৰ জিলাত দুটা ডাঙৰ বজাৰ এটা খাৰবান্দা বজাৰ এটা পিপুলবাৰী বজাৰ এই দুটা গৰুৰ মানে বজাৰ আছিল কিন্তু তাত সেই গৰু বজাৰ দুটা এতিয়া আমাৰ উপমন্যু হাজৰিকাই সুপ্ৰিম কোৰ্টত যিটো ৰিপৰ্ট ছাবমিট কৰিলে এজ পাৰ দ্যাট ৰিপৰ্ট সেই ৰিপৰ্টটো আজিৰ দিনতো চেলেঞ্জ হৈ আছে এজ পাৰ দ্যাট ৰিপৰ্ট তেখেতসকলে ক'লে 20 কিলোমিটাৰৰ ভিতৰত কোনো ধৰণৰ কাউ মাৰ্কেট হ'ব নোৱাৰিব এতিয়া কাউ মাৰ্কেটটো কি হ'ল জাষ্ট 500 মিটাৰ দূৰত মেঘালয়ৰ মাটিত চলি আছে গোটেই অসমৰ মানুহ কৈ আছে কিন্তু ৰেভিনিউটো মেঘালয় গভৰ্ণমেণ্টে পাই আছে তো এনেকুৱা কিছুমান সিদ্ধান্ত এতিয়া মোৰ তাত বজাৰ হ'ব বজাৰৰ ক্ষেত্ৰত আমি ইয়াত দেখিছোঁ যে এপ্ৰপ্ৰিয়েট অথৰিটিৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব ঠিক আছে মই বজাৰত গৰুটো কিনি যেতিয়া আনিম তেতিয়া মই সেই বজাৰত এটা চালান থাকিব যে গৰুটো মই পাৰ্চেছ কৰিছোঁ এগ্ৰিকালচাৰৰ কাৰণেই হওক গাখীৰৰ কাৰণেই হওক মই পাৰ্চেছ কৰিছোঁ পাৰ্চেছ কৰি যেতিয়া মই লৈ আনিম তেতিয়া মোৰ হাতত চালানটো থাকিব কিন্তু মই যেতিয়া বেচিব যাম মোৰ যেতিয়া ছোৱালীৰ বিয়া হ'ব মোৰ যেতিয়া কিবা বেমাৰৰ প্ৰব্লেম হ'ব গৰুটো যেতিয়া বেচিব যাওঁতে এই পাৰ্মিশ্যনটো কাৰ পৰা ল'ম হুজ দেট অথৰিটি সেই অথৰিটি কোনে দিব ভেটেনেৰী ডক্টৰ গোটেই ডিষ্ট্ৰিক্টত মোৰ এটা ভেটেনেৰী ডক্টৰ আছে এতিয়া বাকী কোনো ভেটেনেৰী ডক্টৰ নাই সব ভেটেনেৰী ডক্টৰ এতিয়া ৰিটায়াৰ্ড হ'ল যোৱা কিমান বছৰ ভেটেনেৰী ডক্টৰৰ এপইণ্টমেণ্ট নাই তেতিয়া ভেটেনেৰী ডক্টৰৰ ক'ত পাম কোনে আমাৰ অথৰিটি দিব তাৰ গৰুজনী সেই আমাৰ গৰু বা গাইজনী বিক্ৰী কৰিবৰ কাৰণে আমি ভেটেনেৰী ডক্টৰ ঘূৰি ফুৰিম নেকি বা আমাৰ কোনটো অথৰিটি আমাৰ চাৰ্টিফিকেট দিব যে তুমি বিক্ৰী কৰা তো এনেকুৱা বহু ধৰণৰ সমস্যা ক্ৰিয়েট হ'ব মই সেইকাৰণে ক'ব বিচাৰিছোঁ যে আমাৰ সীমামূৰীয়া অঞ্চল আজি কৰিমগঞ্জ হওক দক্ষিণ চালমা মানকাছৰ হওক এইবিলাক অঞ্চলৰ দুখ নাই আপোনালোকৰ যদি আজি সেই গৰুবিলাক এক্সপৰ্ট হয় কৰবাত যদি চুৰিকে মানে বাংলাদেশত যায় সেইবিলাক আপোনালোকে প্ৰটেকশ্যন কৰা আমাৰ ক'ব লগা নাই আপোনালোকে যিখিনি কৈছিল যে 5 কিলোমিটাৰ ভিতৰত কোনোবা ধৰ্মস্থলী বা মন্দিৰ বা তাৰ 5 কিলোমিটাৰত হ'ব নালাগে সেইটো আমি এমেণ্ডমেণ্ট দিছিলোঁ এমেণ্ডমেণ্টটো পাছ হোৱা নাই সেই মুহূৰ্তত যি হৈছে কিন্তু আজি আমি দেখিছোঁ যে এই বিল আনাৰ ক্ষেত্ৰত সীমামূৰীয়া অঞ্চলবিলাকৰ ক্ষেত্ৰত যাতে বহল দৃষ্টিত দেখা হয় তাৰ কৃষকবিলাকে কি চাফাৰ কৰিব আমি যদিও ৰেভিনিউ ৱাইজ এটাকে ট্ৰেক্টৰ দিয়া হৈছে কিন্তু একটা ট্ৰেক্টৰে সেই অঞ্চলৰ কৃষি অঞ্চলৰ সকলো সমস্যা সমাধান কৰিব পৰা নাই আৰু সেই সমাধান কৰিব নোৱাৰাৰ কাৰণে আল্টিমেটলি যদিও আমি মডাৰ্নাইজেশ্যন যাব খুজিছোঁ কিন্তু আজিৰ দিনত আমাৰ খেতি বাতিটো মেক্সিমাম আমি গৰু বা গাইৰ ওপৰত বা গৰুৰ ওপৰত ডিপেণ্ড কৰিব লগা হয় এইবিলাক ক্ষেত্ৰত যথেষ্টখিনি বহল দৃষ্টিত চিন্তা চৰ্চা কৰি সংশোধনী আনিব আৰু যেহেতু মোৰ পৰৱৰ্তী আৰু এজন পাৰ্টিচিপেণ্ট আছে মই বিচাৰিছোঁ এইবিলাক সংশোধন অত্যন্ত কচাছভাৱে ইমোশ্যনেলি নহয় ৰিলিজিয়াছলি নহয় আমি কেনেকৈ সমস্যাটা সমাধান কৰি অসমত এটা শান্তিৰ পৰিৱেশ এটা সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশ এটা ব্ৰাদাৰহুড মানে আন্তঃ সম্প্ৰদায়ৰ মাজত সংঘাত সৃষ্টি হ'ব নোৱাৰাকে এনেকুৱা কিছুমান ডিচিশ্যন ল'ব লাগে যিবিলাক ডিচিশ্যন কাৰ্যকৰী হয় এইটো যাতে কোনো পলিটিক্স বা ৰাজনীতিৰ ক্ষেত্ৰত কৃষকবিলাকক আঘাত দিয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব বুলি অনুৰোধ জনালোঁ ধন্যবাদ আব্দুল ৰছিদ ধন্যবাদ মহোদয়
চৰকাৰী পক্ষৰ পৰা যিটো দা আছাম কেটল প্ৰিজাৰ্ভেশ্যন বিলৰ যিটো এমেণ্ডমেণ্ট আনিব বিচৰা হৈছে, ছেকশ্যন 7ৰ কেইবাটাও দফাও যি এমেণ্ডমেণ্ট বিচাৰিছে মই লক্ষ্য কৰিছোঁ। চৰকাৰে সদায় কৈ অহাৰ দৰে কিবা পক্ষপাতিত্বমূলকভাৱে এই এমেণ্ডমেণ্টবিলাকো আমি আৰম্ভণিৰ পৰাই এই বিলৰ বিৰোধিতা কৰি আহিছিল, কোনো ৰিলিজিয়াছ পাৰপাজত নহয়। কাৰণ আমাৰ অসম এটা কৃষি প্ৰধান ৰাজ্য, আৰু কৃষিৰ ওপৰত আমাৰ দেশখন নিৰ্ভৰশীল। অধিকাংশ মানুহ কৃষিৰ ইনকামৰ ওপৰত নিৰ্ভৰশীল। দেখা গৈছে যে সেই কৃষকৰ লগত জড়িত গৰু সৰবৰাহত, গৰু পালনত বহুতো বাধা নিষেধ আহিছে। আৰু বিশেষকৈ আন্তঃৰাষ্ট্ৰীয় সীমামূৰীয়া জিলাসমূহৰ ক্ষেত্ৰত ইয়াত বেছিকৈ প্ৰতিবন্ধকতা লগোৱা হৈছে, যাৰ দ্বাৰা মই ভাবোঁ যে চৰকাৰৰ কিছুমান পক্ষপাতিত্বমূলক নীতি দেখা গৈছে, যাৰ দ্বাৰা আন্তঃৰাষ্ট্ৰীয় সীমাত থকা জিলাসমূহৰ কৃষকসকল ক্ষতিগ্ৰস্ত হ'ব, যিখিনি কথা ইতিমধ্যে আমিনুল ইছলাম ডাঙৰীয়াই উল্লেখ কৰিছে। ধুবুৰী জিলাই হওক, মানকাছাৰ জিলাই হওক বা বিটিআৰ অঞ্চলৰ এই কৃষকসকল ক্ষতিগ্ৰস্ত হ'ব। তাৰোপৰি ইয়াত দেখা গৈছে যে গৰু ট্ৰান্সপৰ্টেশ্যনৰ ক্ষেত্ৰত যিটো লাইচেন্স দিয়াৰ কথা কোৱা হৈছে, এইটো এই 7 নম্বৰ ছেকশ্যনেৰে এই যে কেৱল কিছুমান ফাৰ্মক দিয়া হৈছে, কিন্তু ইণ্ডিভিজুৱেলক লাইচেন্স দিয়াৰ কথা হোৱা নাই। কিন্তু বহুতে ব্যক্তিয়ে নিজে গৰু ট্ৰান্সপৰ্ট কৰিব, কিন্তু ট্ৰান্সপৰ্টেশ্যন যিটো লাইচেন্স অকল ফাৰ্ম বা ছ'চাইটিক দিয়াৰ প্ৰয়োজন আছে, কিন্তু ব্যক্তিক দিয়াৰ কথা ইয়াত উল্লেখ নাই। গতিকে ইয়াৰ দ্বাৰা কোনোবা ব্যক্তি বিশেষে যদি গৰু ট্ৰান্সপৰ্টো কৰিব খোজে, কৰিব নোৱাৰিব যিটো এমেণ্ডমেণ্টৰ দ্বাৰা। আকৌ ছাবছেকশ্যন 11ত দেখা গৈছে যে পুলিচক ইমান বেছি ক্ষমতা দিয়া হৈছে আৰু অন্যায়ক লিগেলাইজ কৰা হৈ আছে। অৰ্থাৎ অন্যায় কাম, চৰকাৰৰ অন্যায়টোক লিগেলাইজ কৰাৰ কাৰণে আইন প্ৰণয়নৰ ব্যৱস্থা কৰি থকা হৈছে। ইয়াতে ছেকশ্যন 11ৰ ছাবছেকশ্যন 10ত যিখিনি the approach code on being approached by the police officer having the authority of seizure under subsection 3 of this section may make such order for sale of the seized vehicle conveyance including boat. যি কথাখিনি ইতিমধ্যে আমাৰ কমলক্ষ পুৰকাস্ত ডাঙৰীয়াই কৈ গৈছে যে সিজ হোৱাৰ লগে লগে সেইটো সেল কৰিব, এইটো কেনেকুৱা কথা যে কোনোবা ক্ৰিমিনেল তেওঁ পানিশমেণ্ট কনভিক্টেড হৈ যাওক, যিজন ক্ৰিমিনেল যিজন আসামী তেওঁ কনভিক্টেড হৈ যাওক। কোনোবা মানুহ ব্যৱসায় স্বাৰ্থত গাড়ী ব্যৱহাৰ কৰি আছে, ভাড়া দিছে, সেই গাড়ীটো বিক্ৰী হ'ব নোৱাৰে, কিন্তু ইয়াতে এই গাড়ী বিক্ৰী কৰাৰ ক্ষমতাও দিয়া হৈছে, যাৰ দ্বাৰা নেকি গাড়ীৰ মালিক, গাড়ীৰ ব্যৱসায় কৰা মানুহ ক্ষতিগ্ৰস্ত হ'ব আৰু নতুন সমস্যাৰ সৃষ্টি হ'ব। আৰু ইয়াতে আৰু এটা কথা কোৱা হৈছে, no person or her family members against whom a case has been registered under the provision of this act shall alienate their movable or immovable property. ইয়াতে যেটো কথা কোৱা হৈছে যে কোনোবা ভিকটিম বা কনভিক্টেড মানুহ বা তেওঁৰ ৰিলেটিভে তেওঁলোকৰ মুভেবল বা ইমুভেবল প্ৰপাৰ্টি সেপাৰেট কৰিব নোৱাৰে। কিন্তু মোৰ কথা হৈছে মই কনভিক্টেড হলো, মই দুখী, মোৰ কাৰণে মোক যি শাস্তি দিয়ে দিয়ক, মোৰ ফেমিলি মেম্বাৰ বা মোৰ ৰিলেটিভ তেওঁলোকৰ প্ৰপাৰ্টি গোটেইখিনি এটাচমেণ্ট কৰিব, সেই ফেমিলিখিনি কেনেকৈ চলিব? গতিকে আৰু তাৰোপৰি সেই প্ৰপাৰ্টিখিনি এটাচ কৰাৰ পিছত মোৰ ওপৰত বা মোৰ ৰিলেটিভৰ ওপৰত যিটো দায়িত্ব থাকিব যে সেইটো তেওঁলোকে যে মোৰ ইলিগেল আৰ্নিঙৰ পৰা যে সেই প্ৰপাৰ্টি হোৱা নাই এইটো প্ৰমাণ কৰাৰ দায়িত্ব মোৰ থাকিব, যিটো নেকি আমি দেখা পাইছো ডিভোটাৰৰ ক্ষেত্ৰত। বৰ্ডাৰ পুলিচে যধমতে কেছ দি দিয়ে, তাৰপিছত ডিভোটাৰ দায়িত্ব আহি পৰে তেওঁৰ নাগৰিকত্ব প্ৰমাণ কৰা, যিটো নেকি আজি অসমত ইমান বছৰ 20-25 বছৰ পৰা চলি আছে, যাৰ সমাধান হোৱা নাই। ঠিক এনেকুৱা কেছ ইয়াতো হ'ব যে এটাচমেণ্টৰ প্ৰপাৰ্টি ইমান হৈ যাব যে তেওঁলোকে সেই মাটিৰ মালিকে এই ইলিগেল আৰ্নিঙৰ দ্বাৰা যে সেই প্ৰপাৰ্টি আহৰণ কৰা নাই এই কথাটো প্ৰমাণ কৰাৰ কাৰণে সেই ডিভোটাৰ কেছৰ নিচিনাকৈ বছৰ বছৰ কোৰ্টত দৌৰি থাকিব লাগিব। গতিকে এই যিটো প্ৰভিজন, এই প্ৰভিজনটো এমেণ্ডমেণ্ট বিচাৰিছে। আৰু দেখা গৈছে যে কিছুমান ৰেষ্ট্ৰিকশ্যন ইয়াতে সেকশ্যন 22 যিটো অমিট কৰিব বিচৰা হৈছে সেইটো কণ্টিনিউ কৰাৰ কথাটো মই সমৰ্থন কৰোঁ, কাৰণ ইয়াৰ দ্বাৰা ক্লিয়াৰ থাকিব লাগে, নহ'লে ইয়াৰ দ্বাৰা ক্লিয়াৰ হোৱাৰ সম্ভাৱনা থাকিব। অমিট কৰাৰ লগে লগে
কোনোবাই পারমিশন যতে ততে স্লাউটারিং কৰিব কিবা কৰিব তাৰ দ্বাৰা গ্ৰুপ ক্লেশ হোৱাৰ পসিবিলিটি বাঢ়িব গতিকে যেটো অমিট কৰিব বিচাৰিছে অমিট কৰিব নালাগে প্ৰিন্সিপাল এক্টত যেটো আছিল সেইটো কন্টিনিউ কৰিব লাগে দ্যাটস এনাফ স্যার থ্যাংক ইউ আমিনুল ইসলাম মাননীয় অধ্যক্ষ মহোদয় আমি যিকেইটা এমেন্ডমেন্ট আনিছিলো কিছুমান কথা আলোচনা হৈ গ'ল সেইখিনি মই ৰিপিট নকৰো যে যিখিনি কথা থাকি গ'ল মই আৰু 2-3টা মান পইণ্ট ক'ব বিচাৰিছো যে আমি দেখিছিলো যে আগত যেটো দ্য আসাম কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট 2021 পাৰিত কৰা হ'ল তেতিয়া আমি বিৰোধীয়ে ৱাকআউট কৰিছিলো আৰু ক'ব গ'লে একপক্ষীয়ভাৱে চৰকাৰে এই আইনখন পাৰিত কৰিছিল আমি বিৰোধী নাছিলো গতিকে আৰু চাকে অসম বিধানসভাৰ ইতিহাসত অধ্যক্ষ মহোদয় এটো প্ৰথম ঘটনা হ'ব যে একেটা বছৰত এখন আইন পাছ কৰি সেই বছৰতে সেই আইনৰ ওপৰত এমেন্ডমেন্ট এটো আসাম লেজিসলেটিভ এসেম্বলি হিষ্টৰীত এটা ইতিহাস হৈছে এটো গতিকে আৰু তেতিয়া আমি যিবিলাক এমেন্ডমেন্ট আনিছিলো যদি সেইবিলাক কিছুমান গ্ৰহণ কৰা হ'লহেঁতেন হয়তো একেটা বছৰত মাত্ৰ কেইমাহৰ ভিতৰতে আকৌ এমেন্ডমেন্ট বিল এটা আনি ইতিহাস সৃষ্টি কৰিব লগা নহ'লহেঁতেন অধ্যক্ষ মহোদয় আৰু এই বিলখনৰ যেটো টেন্ডেন্সি মুখ্যমন্ত্ৰী মহোদয়ও এই মূল আইনখন পাৰিত হোৱাৰ দিনাও কিছুমান কথা কৈছিল যে আমি কিছু মানুহৰ সেন্টিমেন্টক প্ৰতিনিধিত্ব কৰিব পৰাকৈ আইনখন আনিছো এই কাৰণেই যে বহুতে এনেকুৱা হয় যে নিজৰ গৰুটো বিক্ৰী কৰি তেওঁলোকে ৰাতি খবৰ ৰাখে ৰাতিলৈ ক'ত গৈ আছে পৰৱৰ্তী দিন ক'ত গৈ আছে খবৰ পাই তেওঁলোকে কেইবাৰাতি শুব নোৱাৰে ছটপটাই থাকে গতিকে আইনখন আনা হ'ল কিন্তু আমি কৈছিলো যে নহয় অধ্যক্ষ মহোদয় যে এই আইনখনে অসমৰ গোপালকসকলক সাংঘাতিকভাৱে ক্ষতিগ্ৰস্ত কৰিব আৰু তেওঁলোকে ৰিয়েক্ট কৰিব আমি যেটো কৈছিলো পিছত দেখা গ'ল মুখ্যমন্ত্ৰী মহোদয় যেটো আশ্বাস দিছিল সেইটো নহয় আমি যেটো আশংকা কৰিছিলো সেইটোহে হ'ল তাৰ পিছতেই উজনি অসমৰ কেইবাখনো জিলাত ভয়ংকৰভাৱে ইয়াৰ বিদ্ৰোহ হ'ল আৰু তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিলে বহুত কেইবাখনো জিলাত উজনি অসমত সাংঘাতিকভাৱে ৰিয়েক্ট কৰিলে পাব্লিকে যে আমাৰ এতিয়া আমি বহুত ক্ষতিৰ সন্মুখীন হলো যেহেতু আমি গোধন বিক্ৰী কৰি আমাৰ ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষা বিয়া বাৰু বেমাৰ আজাৰ অপাৰেশ্যন ট্ৰিটমেন্ট বহুত এইবিলাক আমি কৰো এতিয়া আমি বিপদত পৰি গলো আমি যেটো আশংকা কৰিছিলো পিছত কিন্তু সেইটোই দেখা গ'ল উজনি অসমত বিশেষকৈ গতিকে এই কথাবিলাক আমি অসমৰ জনসাধাৰণৰ তেওঁলোকৰ যেটো চাহিদা বা তেওঁলোকৰ যেটো মানসিকতা ৰাইজে বিচাৰে কি সেই কথাটো গুৰুত্ব দি পেলাই এমেন্ডমেন্ট বিলাক আনিব লাগে আৰু তাতে আমি দেখিছো যে দুই এটা ক্ষেত্ৰত অকনমান এক্সামপশন যদিও দিয়া হ'ল দুই এটা ক্ষেত্ৰত কিন্তু আগতকৈ কটকটে কৰা হ'ল আমি ভাবো যে সেই যেটো উজনি অসমত যেটো মানুহে বিদ্ৰোহ কৰিছিল বা আইনখনৰ বিৰুদ্ধে যেটো না আমি যেটো পাইছো বহুত নিউজত কোনবা প্ৰতিক্ৰিয়াশীল কোনবা 2-4টা মানুহ তেনেকুৱা কৈ পাই কিন্তু এটো আমি নিউজত যেটো পাইছো মানে গোপালকসকল সকলো মানুহ নহয় উজনি অসম কৈ নাথাকিব উজনি অসমৰ মানুহ তেনেকুৱা ধৰণৰ কোনো প্ৰতিক্ৰিয়া মানে যেহেতু গোপালনটো তাত বেছিকৈ হয় সেইটো নহয় কিয় উজনি অসমৰ কথা ঠিক আছে অধ্যক্ষ মহোদয় মই কি কৈ আছো ধেমাজি লখিমপুৰ মানুহে কোনবা দিব পাৰে কোনবা প্ৰতিক্ৰিয়াশীল মানুহ তেওঁলোকে নিজে ইয়াৰ পৰা কৈ পেলাই ফোন কৰি পেলাই কৈ দিব পাৰে তেনেকুৱা আজিকালি বহুত ঘটনা অসমত ঘটিছে কেতিয়াও হ'ব নোৱাৰে তেনেকুৱা ধৰণৰ কথা নহ'ব আচ্ছা অধ্যক্ষ মহোদয় মানে মই এই কথাটো এইকাৰণে কৈছো য'ত গোপালন বেছিকৈ হয় তাতেই প্ৰতিক্ৰিয়াটো বেছিকৈ হৈছে যেনেকৈ তথ্যটো মই যোৱা সদনত মই কৈছিলো যে আটাইতকৈ বেছি গোপালন লখিমপুৰত হয় তাৰপিছত ধেমাজিত হয় যেটো তথ্য আছিলে 1 কোটি 9 লাখ হেৰিৰ ভিতৰত যোৱা বিলৰ সময়ত মই তথ্যটো দিছিলো যিয়ে নহওক গতিকে সেইকাৰণে আচলতে য'ত বেছিকৈ মানুহৰ হাতত আছে কাৰোবাৰ যদি 50টা আছে তেওঁ বহুত টকাৰ সম্পত্তি এতিয়াতো চিন্তা কৰিব এনেধৰণৰ কথাটো আচ্ছা যিয়ে নহওক আচ্ছা ঠিক আছে তাৰপিছত এতিয়া মূল কথাটোলৈ আহো আমাৰ কথাটো হ'ল আমি এই বিষয়টোলৈ আমি কোনো বিভাজন বা মেৰুকৰণ নিবিচাৰো আৰু ইয়াত আমাৰ কাৰো উদ্দেশ্যটো হ'ব নালাগে যে আইনখনৰ জৰিয়তে এটা মেৰুকৰণ কৰো সেইটো হ'ব নালাগে আমাৰ উদ্দেশ্যটো হ'ব লাগে যে অসমৰ জনসাধাৰণে কি বিচাৰিছে তেওঁলোক কেনেকৈ উপকৃত হ'ব আৰু সেই ক্ষেত্ৰত গৈ ইয়াত দেখা গ'ল যে যেনেকৈ প্ৰথম এটা এমেন্ডমেন্ট আনা হৈছে যে যেটো এক্সামপশন দিয়া হৈছিল আগতে যে সাৰ্টেন অকেজন আৰু ৰিলিজিয়াছ ৱৰ্শিপ তাত এটা এক্সামপশন আছিল আগৰ বিলত আৰু এতিয়া দেখা গ'ল যে সেই এক্সামপশনটো উঠাই দিব বিচৰা হৈছে যে কিবা অকেজন ৰিলিজিয়াছ পাৰপাস বা এইবিলাকত এক্সামপশনটো উঠাই দিব লাগে তাৰমানে এই কথাটো এটা ধৰ্ম নহয় সকলো ধৰ্মৰে কিছুমান অকেজন এনেকুৱা থাকে গতিকে আমি ভাবো যে আগত যেনেকৈ এক্সামপশনটো আছিল সেইটো বাহাল থাকিব লাগে আৰু এই যেটো এটা উঠাই দিব বিচৰা হৈছে এই কথাটো ডিলিট কৰিব লাগে ওমিট কৰিব লাগে তাৰ পিছতে ইন্টাৰ
ইণ্টাৰ ডিষ্ট্ৰিক্ট আগতে আছিল ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্টেশ্যনৰ কাৰণে কোনো পাৰ্মিশ্যনৰ দৰকাৰ নাই, কিন্তু এতিয়া দেখা গ'ল যে ইয়াতো কেইটামান চৰ্ত আৰোপ কৰা হৈছে। গতিকে ডিষ্ট্ৰিক্টৰ ভিতৰতেই ট্ৰেন্সপৰ্টেশ্যনত কোনো চৰ্ত থাকিব নালাগে, আগৰ দৰে থাকিব লাগে, সেইটো আমাৰ দাবী। আৰু তাৰপিছত আৰু এটা কথা কোৱা হৈছে, এই কথাটো অৱশ্যে কেইবাগৰাকীয়েও কৈছে যে বৰ্ডাৰিং ডিষ্ট্ৰিক্টবিলাকত অধ্যক্ষ মহোদয় আপুনি জানে যে আমাৰ অসমৰ বৰ্ডাৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বুলিবলৈ কেৱল বাংলাদেশ নহয়, নেপাল, ভূটান, তিব্বত এইফালেও আছে। গতিকে ইণ্টাৰনেশ্যনেল বৰ্ডাৰিং ডিষ্ট্ৰিক্টবিলাকত যদি ছাপ্লাই নহয়, কথাবিলাক আগতে তেওঁলোকে কৈছে, কথাটো তাৰ গোপালকসকল কৃষকসকল সমস্যাত পৰিব, গতিকে বিষয়টো বিবেচনা কৰিব লাগে। আৰু এটা কথা কোৱা হৈছে যে আগত যিটো প্ৰভিজন আছিল যে কম্পিটেন্ট অথৰিটি মে ইছ্যু পাৰ্মিট ফৰ ট্ৰেন্সপৰ্ট অফ কেটল ফৰ বোনাফাইড এগ্ৰিকালচাৰেল এণ্ড এনিমেল হাজবেণ্ডাৰী পাৰ্পাছেছ, ইয়াত কোৱা হৈছে এইটোত এটা ইয়াত চেঞ্জ আনিব বিচৰা হৈছে যে competent authority may issue permit to any agency or farm registered under the animal husbandry. এতিয়া কথা হল কোনোবাই এগ্ৰিকালচাৰ পাৰপাছত বা গাখীৰ উৎপাদনৰ পাৰপাছত তেওঁলোকে কম্পিটেন্ট অথৰিটিৰ পৰা পাৰ্মিশ্যন লৈ কেৰি কৰিব। এতিয়া সেই ইণ্ডিভিজুৱেল কোনো কৃষকে কেৰি কৰিব নোৱাৰে, ইয়াত এতিয়া এজেঞ্চি বা ফাৰ্মেহে এই পাৰ্মিশ্যনটো পাব, তেওঁলোকে হেৰি কৰিব। তাৰমানে ইয়াত এটা মধ্যভোগী সৃষ্টি কৰা হ'ল। গতিকে আমি ভাবো যে এইটো এই পাৰ্মিশ্যনটো ৰেষ্ট্ৰিকশ্যন কৰিব নালাগে কোনো এজেঞ্চি বা ফাৰ্মৰ নামত। আগত যেনেকৈ আছিল যে ইণ্ডিভিজুৱেল কৃষকসকলেও পাৰ্মিশ্যন ওলাই তেওঁলোকে এনেকৈ নিব পাৰে, সেইটো ভাল থাকিব লাগে। তাৰপিছত অধ্যক্ষ মহোদয়, আমি আৰু এটা কথা আমাৰ দৃষ্টিত পৰিছে যে কিছুমান আৰু পিছতো কিছুমান এক্সামশ্যনৰ দফা আছিল, সেইবিলাকতো 1922 তাতো আছিলে যে এক্সামশ্যন আছিলে C নম্বৰত, তাত আছিল provided that in case of a cattle belonging to the central government in the Ministry of Defence certificate may issue by a veterinary officer of the Indian Army. তাৰ আগত যিখিনি কথা আছিলে এইখিনি উঠাই দিব বিচৰা হৈছে যে slaughter of cattle not being cow or heifer or calf on such certain occasion may be prescribed, সেইখিনি উঠাই দিব বিচৰা হৈছে। গতিকে আমি ভাবো সেইটো ভাল থাকিব লাগে, অকেজনত থাকিব লাগে। আৰু ডিফেন্সৰ কাৰণে যিটো এলাউ কৰা হৈছে তাত আমাৰ আপত্তি নাই, ডিফেন্সৰ কাৰণে সেইটো থাকিব। আৰু তাৰ লগে লগে আৰু এটা কথা ইয়াত কোৱা হৈছে যে এই যে ভেহিকুল বিলাক যে হেৰি কৰা হ'ব, বিক্ৰী কৰি দিয়া হ'ব, আগতেও এই মূল আইনখনতো কিন্তু ভেহিকুলৰ কাৰণে ষ্ট্ৰিক্ট হেৰি আছিলে, তাত প্ৰভিজন আছিলে যে যি ভেহিকুলে কেৰি কৰিব যদিহে লিগেলি ইলিগেলি তেওঁলোকে কেৰি কৰে, য'ত মানে লিগেল পাৰ্মিশ্যন নাই, তেনেহলে সেইটো চিজ কৰিব আৰু তাৰ সমান ভেলুৱেশ্যন কৰি তাৰ সমান সংখ্যক ভেলু হেৰি কৰি পেলাই তাক নিব পাৰিব। আৰু যদি সেইটো প্ৰমাণ হয় যে ইলিগেলি কেৰি কৰা নাই তেনেহলে ঘূৰাই পাব, নহলে তেওঁৰ পইচাটো মাৰ যাব। সেইটো ঠিকে আছিলে, ষ্ট্ৰিক্ট আছিলে। এতিয়া যিটো কোৱা হৈছে যে এইটো চিজ কৰি বিক্ৰী কৰি দিব পাৰিব ভেহিকলটো, ইয়াত প্ৰব্লেমটো ক'ত হয় অধ্যক্ষ মহোদয়, কিছুমান গাড়ীবিলাক ড্ৰাইভাৰে চলাই, তেওঁলোকে ভাড়া লয়, মালিক পক্ষই ড্ৰাইভাৰক এৰি দিয়ে, তেওঁলোকে ৰাতি আহি গেলে সমজাই দিয়ে। এই ড্ৰাইভাৰ বিলাকে হয়তো পাৰ্মিশ্যনৰ কপি চপি বুজিও নাপাব যে এইটো লিগেল ইলিগেল কি আছে। তাৰপিছত দেখা গ'ল যে এইটো লিগেল ভেলিড নহয় বা সেইটো নহয়, তেনেহ'লে আগত যিটো আছিল চিজ কৰিব গাড়ী, ঠিক আছে, চিজ কৰিব আৰু তাৰ সমান সংখ্যক ভেলু সিকিউৰিটি হেৰি দি পেলাই তেওঁলোকে নিব পাৰিব আনটিল দ্য কেছ ইজ ফাইনেল। গতিকে এতিয়া কথা হ'ল সেইটোৰ ওপৰত আকৌ যদি সেই ড্ৰাইভাৰজনে শিক্ষা দীক্ষা কম থকাৰ কাৰণে বুজি নোপোৱাৰ কাৰণে হ'ব, এইটো আল্টিমেটলি এটা মাৰ্ক খুৱাব। গতিকে মই ভাবো এইটো অলপ বেছি কাৰাকাৰী হৈ গ'ল, আগতেও ঠিক আছিলে। গতিকে এইখিনি পইণ্ট বাকীখিনি চবেই কৈছে আৰু আমি ঠিক আছে। আমাৰ ধন্যবাদ। 3 নম্বৰ দফাত আছিলে, কিন্তু মই একেবাৰতে শেষ কৰি ল'ব খুজিছো। মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া, কম সময়ৰ ভিতৰত। কম সময় কম, কাৰণ 3 মাহতে যেহেতু এমেণ্ডমেণ্ট আনিব লগা হৈছে স্পীকাৰ ছাৰ, ভালে হৈছে। তাতকৈ মোৰ আবেদনটো হৈছে এইখন ৰিপিল কৰি দিব লাগে। স্বাভাৱিকতে আমি যোৱাবাৰ যেতিয়া আলোচনা বিলোচনা কৰিছিলোঁ তেতিয়া বহুত এমেণ্ডমেণ্ট দিছিলোঁ, আৰু সেই এমেণ্ডমেণ্টতে মই এতিয়াও ষ্ট্ৰিক্ট আছোঁ। কাৰণ মই দেখিছোঁ এইখন আইনৰ জৰিয়তে আমাৰ গ্ৰাম্য অৰ্থনীতিত ইয়াৰ এক ব্যাপক প্ৰতিক্ৰিয়া হৈছে, গ্ৰাম্য অৰ্থনীতিত ক্ষতিৰ সন্মুখীন হ'ব। মাজতে গৰুৰ বজাৰবিলাক চব বন্ধ হৈ গ'ল এই আইন গ্ৰহণ কৰাৰ পিছত, গৰু ইফাল সিফালে নিব নোৱাৰা হ'ল। ফলত গৰুৰ বজাৰ বন্ধ হৈ যোৱাৰ পিছত যিসকল গোপালক আছিল, যিসকলে শ শ হাজাৰ হাজাৰ গৰু পোহে, এই গোপালকসকল স্বাভাৱিকতে অসুবিধাত পৰিছে। আৰু অসুবিধাত পৰাত
এতিয়া আকৌ কিছু এমেণ্ডমেণ্ট আনিব খোজা হৈছে এই এমেণ্ডমেণ্টৰ জৰিয়তেও কিন্তু আমাৰ এই গ্ৰাম্য অৰ্থনীতিত বা যিসকল গৌপালক আছে এই গৌপালকসকলক সকাহ দিয়াৰ কোনো সুযোগ বিশেষ নাই এইকাৰণে নাই কাৰণ গৰু হ'লে গাই হ'লেতো বিক্ৰীও কৰিব নোৱাৰি যেটো বিষয় আমি আগতো আলোচনা কৰিছিলোঁ গাই যদি বিক্ৰী কৰিব নোৱাৰে তেতিয়া আফটাৰ 10 ইয়াৰ্ছ যেতিয়া পোৱালি দিয়া বন্ধ কৰিব তেতিয়া গাইটো কি কৰিব এতিয়া দমৰা 14 বছৰ বয়সলৈকে বৃদ্ধি কৰিব নোৱাৰাৰ প্ৰভিজন আছে 14 বছৰৰ পিছত দমৰা বিক্ৰী কৰিবলৈ গ'লে দমৰাৰ দাঁত এটাও নাথাকিব আমাৰ যেটো আৰি খোৱা বুলি কয় সাধাৰণতে গাঁৱলীয়া ভাষাত আৰি খোৱা বুলি দাঁতটো উঠি যাব সেই দমৰা কোনো নিকিনিব এই ধৰণে গোটেই গৌপালকসকলৰ ওপৰত যেটো এটা হেঁচা সৃষ্টি হৈছে আৰু তেওঁলোকৰ প্ৰতিক্ৰিয়াও প্ৰকাশ পাইছে বিভিন্নভাৱে এই প্ৰতিক্ৰিয়াৰ প্ৰতি লক্ষ্য ৰাখি মই আজিও এমেণ্ডমেণ্ট বহু দিছো মই এমেণ্ডমেণ্টখিনি মই পঢ়িও দিব খোজো যে মই স্বাভাৱিকতে 3 যিখন অৰিজিনেল এক্ট 3D replace the person to person in the first line by government official and officials prohibition of slaughter of cattle without certificate from competent authorities এই ক্ষেত্ৰত মোৰ এমেণ্ডমেণ্ট হৈছে 5 replace the cattle not being a cow is over 14 years age or by মই কৈছো cattle is over 10 years of age এইটো আমাৰ মোৰ সাজেশন তাৰপৰা বিট আমি মই replace the cattle not being a cow heifer or calf has become permanently incapacitated from work or breeding due to accidental injury or deformity moi kobo bisarisu the cattle has become permanently incapacitated from work or breeding due to accidental injury or deformity or has become unproductive ei bakyotu humabo lage 5-7 to মই ডিলিট কৰাৰ কাৰণে সাজেষ্ট কৰিছো আৰু prohibition of transport of cattle যদিও এটা কিছু এমেণ্ডমেণ্ট আনিছে নতুন কৰি কিন্তু 7(1)I ডিলিট হ'ব লাগে 7(3) ডিলিট হ'ব লাগে 7(12) ডিলিট হ'ব লাগে 11(5) ডিলিট or intended to be committed in the 4th and 5th line delete except cattle in the 6th line 11(6) ডিলিট হ'ব লাগে 11(7) ডিলিট হ'ব লাগে 11(9) ডিলিট হ'ব লাগে এই মই এমেণ্ডমেণ্টখিনি আনিছো আৰু মই আশা ৰাখিছো এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে নিজে কৈছে যে এটা নতুন পৰিস্থিতি এইখন আইন গ্ৰহণ কৰাৰ পিছত তেওঁ ফেচ কৰিছে আমিও ফেচ কৰিছো আমি যেতিয়া ফেচ কৰিছো আৰু এই বিষয়টো আৰু অলপ গভীৰভাৱে চিন্তা ভাৱনা কৰি পেলাই যদি এমেণ্ডমেণ্ট আনিলে হেতেন তেতিয়াহ'লে নিশ্চিতভাৱে আমি লাভৱান্বিত হলোহেঁতেন আৰু মোৰ সেইকাৰণে বক্তব্য এই এমেণ্ডমেণ্টে এই একখনক বৰ বেছি সমৃদ্ধ নকৰে এই একখন আমি পূৰ্বৰ দৰে কোৱাৰ দৰে সিলেক্ট কমিটিত গৈ পেলাই আকৌ বিতং আলোচনা বিলোচনা কৰাৰ সুযোগ এতিয়াও আছে মই ভাবো এই সুযোগটো ল'ব লাগে ধন্যবাদ শ্ৰী অখিল গগৈ প্ৰথম কথা মই ভাবো যে ভাৰতবৰ্ষৰ সংবিধানত অৱজ্ঞা কৰি এই আইনখন অনা হৈছে এখন আনকনষ্টিটিউচনেল আৰু সেইকাৰণে মই ভাৰতবৰ্ষৰ কনষ্টিটিউচনৰ আৰ্টিকল 304 ৰেষ্ট্ৰিকশ্যন অন ট্ৰেড কমাৰ্চ এণ্ড ইণ্টাৰকোৰ্চ এমং ষ্টেট এই আৰ্টিকলটো আইন প্ৰণয়ন কৰা সকলক পঢ়ি চাবলৈ অনুৰোধ জনাইছো তাৰ সাবসেকশন বিট কৈছে ইম্পোজ সাচ reasonable restriction on the freedom of trade, commerce, or intercourse with or within the state as may be required in the public interest. That provided that no bill or amendment for the purpose of clause B shall be introduced or moved in the legislature of state without the previous sanction of the president. ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিৰ অনুমতি নোলোৱাকৈ এই আইন আমাৰ বিধানসভাত আনিব নোৱাৰে এই কথাটো ক্লিয়াৰলি ইয়াত লিখি থোৱা আছে আৰু সেইকাৰণে মই ভাবো যে এই বিলখন বা এই আইনখন যিখন হৈছিলে ইমিডিয়েটলি ইয়াক ৰিপিল কৰিব লাগে মই ভাবো যে আসলতে একে ৰাতিৰ ভিতৰতে এখন আইন বনোৱা এটো ইতিহাসৰ এটা সাংঘাতিক ধৰণৰ ঘটনা ঘটিছে মাত্ৰ 4 মাহৰ আগত আইনখন উত্থাপন কৰিছিল তো এইখন মাত্ৰ আপোনাৰ 9 ছেপ্টেম্বৰ তাৰিখৰ দিনা এখনৰ নটিফিকেশন হৈছিল গেজেট নটিফিকেশন
আৰু তাৰ পাছতেই ৰুলছ ওলোৱাই নাই এতিয়ালৈকে ইতিমধ্যে ইয়াক এমেণ্ডমেণ্ট কৰিবলগীয়া হ'ল যদি এনেকুৱা হয় যে কোনোবা এজন মানুহে ৰাতি সপোন দেখিলে যে কিবা এটা কৰিব লাগে পিছদিনা ৰাতিপুৱা এখন বিল ড্ৰাফ্ট কৰি দিলে এইটো কেতিয়াও বিল এখন তেনেকৈ উত্থাপন কৰা বিষয় নহয় গতিকে মই ভাবোঁ যে যিসকলে বিল উত্থাপন কৰিছে 1 নম্বৰ আমোলাসকলৰ ওপৰত শাস্তি হ'ব লাগে তেওঁলোকে কেনেকৈ নজনাকৈ এই বিলখন ড্ৰাফটিং কৰিলে 2 নম্বৰ যিসকল এডভোকেটে এই এডভাইচ দিছে যিবিলাকে এই সেকশ্যনটো নোচোৱাকৈ আৰ্টিকল 304 এইটো নোচোৱাকৈ এই বিল বনাইছে তেওঁলোকৰ ওপৰত একশ্যন হ'ব লাগে আৰু মই আপোনালোকক আজিয়ে কৈ থওঁ যে যেতিয়াই কোনোবা মানুহে আৰ্টিকল 304 এই সেকশ্যনটোক অবমাননা কৰি এই বিলখন অনা হৈছে বুলি এই আইনখন প্ৰস্তুত কৰা হৈছে বুলি কোৰ্টলৈ যাব লগে লগে এই আইনখন বানচাল হ'ব এইটো 1 নম্বৰ 2 নম্বৰ এতিয়া মই আপোনালোকক ক'ব খুজিছো যে ইয়াত স্পেচিফিক মই যিকেইটা আপোনালোকক এমেণ্ডমেণ্ট দিছিলোঁ চৰকাৰক যিখিনি এমেণ্ডমেণ্ট দিছিলোঁ সেই এমেণ্ডমেণ্টখিনিৰ কথা ক'ব খুজিছোঁ সময় নাই আপোনাৰ আপুনি মইতো এমেণ্ডমেণ্টখিনি ক'বই লাগিব মহোদয় আপুনি এমেণ্ডমেণ্ট নকৈ বেলেগ কথা কৈ দিলে সময়টো 1 মিনিটত কৈ দিয়ক এমেণ্ডমেণ্ট কেনেকৈ 1 মিনিটত হ'ব মই এমেণ্ডমেণ্ট আনিছোঁ এমেণ্ডমেণ্টৰ কাৰণেতো টাইম নাই নাই আপোনাৰ 3 মিনিটে টাইম আছিলে সেইটো আপুনি এমেণ্ডমেণ্ট নকৈ কৰ কথা আহি কৈ ল'লে মইতো কি ক'ম এইটো আৰে এইটো সময় যিকোনো কথাই নকওক কেলৈ আপোনাৰ এলটেড সময়টোৱে হ'ব এতিয়া 2 নম্বৰ কথাটো হ'ল না শৰ্টলি আপুনি আপোনাৰ এমেণ্ডমেণ্টটো কৈ দিয়ক না মোৰ এমেণ্ডমেণ্টটোৰ কথা কৈছো আপুনি 1 মিনিটত কৈ দিয়ক কওক আপুনি কওক না এনেকে হুলস্থুল কৰিবলৈ দি থাকে আপুনি না শুনিব নালাগে আপুনি কৈ দিয়ক সবাই সাইলেন্ট প্লিজ হ'ব মনে মনে থাকক বিজয় মালাকৰ মনে মনে থাকক ন আৰে প্লিজ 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 একো নক'ব ক'বলৈ দিয়ক দে কেৰি অন তাৰপিছত মোৰ যিকেইটা ইয়াতে যিটো এমেণ্ডমেণ্ট আনিছে তাত যিকেইটা কথা ক'বলগীয়া আছে 1 নম্বৰ হ'ল সেকশ্যন 3 সাবসেকশ্যন 4 এটোক ডিলিট কৰিব লাগে সেকশ্যন 3 সাবসেকশ্যন 5 এটোক ডিলিট কৰিব লাগে তাৰপাছত ইয়াত এটা ডাঙৰ সাংঘাতিক ধৰণৰ এটা এমেণ্ডমেণ্ট অফ 4 সেকশ্যন 11 এমেণ্ডমেণ্ট অফ সেকশ্যন 11 ইয়াত এমেণ্ডমেণ্টটো আনিছে 4 সেকশ্যনত তাত এটা সাংঘাতিক কথা আনিছে 4 সাবসেকশ্যন 2 তাৰপাছত আনিছে উইদিন ব্ৰেকেট 10 তাত কৈছে যে appropriate court of being approached by the police officer having the authority of seizure under subsection 3 of this act section may make such order for sale of the seized vehicle conveyance including boat vessel etc এইবিলাক যিবিলাক গাড়ীত এইবিলাক বস্তু নিব সেইবিলাক হেৰি কৰিব বুলি কৈছে অধ্যক্ষ মহোদয় আমি জনা দৰকাৰ যে এখন প্ৰহিবিটৰি এক্ট নহয় গু বিক্ৰী কৰা একেবাৰে বন্ধ কৰা নাই ইয়াত ৰেগুলেটৰী এক্ট ৰেগুলেটৰী এক্টত এনেকৈ সামগ্ৰী বাজেয়াপ্ত কৰাৰ ব্যৱস্থা থাকিব নোৱাৰে এইটো এটা আইনগত কথা তাৰ পাছত সাবসেকশ্যন 11 তাত আৰু এটা ভয়ানক কথা কৈছে যে যদি কাৰোবাৰ ঘৰৰ মানুহে এই ব্যৱসায়টো কৰে তেওঁ পৰিয়ালৰ সম্পত্তি বাজেয়াপ্ত হ'ব আৰু পৰিয়ালৰ সম্পত্তি যে বাজেয়াপ্ত হ'ব সেই পৰিয়ালৰ সম্পত্তিবিলাক যে তেওঁ সেই গু ব্যৱসায় কৰি অনা নাই সেই কথাটোৰ প্ৰমাণ তেওঁ নিজে দিব লাগে এতিয়া অধ্যক্ষ মহোদয় তো ৰেগুলেটৰী এক্টত এনেকুৱা ধৰণৰ পেনেল প্ৰভিজন নাখাতে ৰেগুলেটৰী এক্টত এনেকুৱা ধৰণৰ পেনেল প্ৰভিজন নাখাতে কনষ্টিটিউচনেল ৰাইট টু প্ৰপাৰ্টি আৰ্টিকল 300A তাত কৈছে যে এনেকুৱা ধৰণৰ কথাবিলাক সাবজেক্ট টু জুডিচিয়েল স্ক্ৰুটিনিহে হ'ব পাৰে এনেকে আইনে এনেকুৱা ধৰণৰ ডিক্টেটৰিয়েল এটা পলিচি কেতিয়াও দিব নোৱাৰে মোৰ শেষৰ কথাটো হ'ল অধ্যক্ষ মহোদয় যে এই যে বাৰ্ডেন অফ প্ৰুফটো যাৰ সম্পত্তি সিজ কৰিব তেওঁ যে গৰু বিক্ৰী কৰি যে তেওঁ ঘৰটো বনোৱা নাই বুলি প্ৰমাণ কৰিব লাগিব
এইটো ভাৰতবৰ্ষৰ একেবাৰে ফৰেনাৰ্ছ এক্টৰ বাহিৰে অন্য কোনো এক্টতে এই কথা নাই ভাৰতবৰ্ষৰ কেৱল ফৰেনাৰ্ছ এক্টত বাৰ্ডেন অফ প্ৰুফটো সেই মানুহজনে প্ৰমাণ কৰিব লাগে ঠিক আছে এতিয়া ইয়াত বাৰ্ডেন অফ প্ৰুফ এই যে ফৰেনাৰ্ছ এক্ট 1947ত দিয়া কথাটো ইয়াত যে খটুৱাব খুজিছে সেইটো মই ভাবো যে এইটো ভুল আৰু সেইকাৰণে ডিছপ্ৰপৰ্চনেট যে পানিছমেণ্ট দিয়া হৈছে এইটো এই আইনৰ পৰা যদি নলিয়াই তেতিয়াহ'লে আইনখন আল্ট্ৰা ভাইৰাছ ৰূপে পৰিগণিত হ'ব আৰু এই আইনখন কেতিয়াও কোৰ্টত জাষ্টিফিকেশ্যন কৰিব নোৱাৰিব থেংক ইউ গতিকে মই আশা মোক শেষ বাক্য এটা ক'ব দিয়ক উত্তৰ দিব শেষ বাক্য এটা ক'ব দিয়ক শেষ বাক্যটো কওক দে এটাই যদি বাক্য হয় কৈ দিয়ক মই ক'ব খুজিছো যে ইণ্ডিয়ান ক্ৰিমিনেল জুৰিছপ্ৰুডেন্সত এনে বাৰ্ডেন অফ প্ৰুফ কেতিয়াও হ'ব নোৱাৰে এনেকুৱা গ্ৰহণযোগ্যতা নাই গতিকে এইটো এবাৰ ভালকে আলোচনা নকৰাকৈ অনাৰেবল তো আমাৰ আটাইতকৈ ডাঙৰ কথা যে আমোলাবিলাকে তেল মাৰিবৰ কাৰণে কামবিলাক কৰিছে হ'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া ৰিপ্লাই দি আছে ভেণ্ডেটাৰ কাৰণে পলিটিকেল ভেণ্ডেটা নাই ৰিপ্লাই দি আছে যেনেকৈ হিন্দী ফিল্মবিলাকত কোনোবা এটা জনগোষ্ঠীক ক্ষতি কৰিবৰ কাৰণে এই কাম কৰে ঠিক আছে তো তেনেকৈ কোনোবা জনগোষ্ঠীক এনেকৈ ক্ষতি কৰিবৰ কাৰণে পলিটিকেল ভেণ্ডেটা তেনেকুৱা ধৰণৰ আইন প্ৰণয়ন কৰিছে এনেকুৱা আইনবিলাক আপোনাৰ কথাটো ৰাখিলে মুখ্যমন্ত্ৰী ডাঙৰীয়া জবাব দিব মাননীয় অধ্যক্ষ মহোদয় মই অখিল গগৈ ডাঙৰীয়াৰ প্ৰশ্নৰ উত্তৰ তেওঁ লাষ্টত ক'লে যদি মই শেষত দিম আগতে মই কমলাক্ষ দেপুৰকায়স্থ আমাৰ ৰচিদ মণ্ডল দুইজন আমিনুল ইছলাম তেখেতসকলৰ কথাখিনি মই ক'ব খুজিছোঁ প্ৰথম কথাটো হ'ল যে আমাৰ এই যিখন আইন সংশোধন হৈছে প্ৰথম কোৱা হৈছে যে এইটো এছেম্বলিৰে ৰেকৰ্ড হৈছে 4 মাহৰ ভিতৰত আমি পাহৰি যাব নালাগে যোৱা বিধানসভাত প্ৰভিন্সিয়েলাইজ এক্ট প্ৰত্যেক বিধানসভাই মই এমেণ্ডমেণ্ট আনিছিলোঁ বছৰটো নহয় আপোনাৰ ৰিকুৱেষ্টতে আনিছিলোঁ গতিকে এনেকুৱা ধৰণৰ কোনো এছেম্বলি কনচাল্ট নকৰাকৈ যে এইটো ইতিহাসৰে প্ৰথম এনেকুৱা কোৱাটো বহুত ডাঙৰ কথা যোৱাবাৰ যদি মনত আছে যে প্ৰাদেশিকৰণ এক প্ৰথম যেতিয়া 2011ত মই আনিছিলোঁ আৰু আপুনি অনা বেছিভাগ এক্টে এনেকুৱা হৈছে আপুনি এটা অসুবিধাটো কি যে ডেমক্ৰেচিত যেতিয়া মই শুনি কিবা এটা কাম কৰোঁ তেতিয়া আপুনি বস্তুটো বেয়া পায় UDF আৰু কংগ্ৰেছ দলে তেতিয়া মোক কৈছিল এইকেইটা এমেণ্ডমেণ্ট আনক মই আনিলোঁ গতিকে এইটো ডেমক্ৰেটিক কথা বাৰ্তা শুনি কৰাটো বেয়া নেকি বিৰোধীৰ কথা শুনি এমেণ্ডমেণ্ট অনাটো আপোনালোকে যদি কয় মই নানো আজিৰ ৰুলছে ফ্ৰেম হোৱা নাই ৰুলছে ফ্ৰেম হোৱা নাই আকৌ এমেণ্ডমেণ্ট আনিলে আপুনি ৰুলছ আপোনালোকে যদি কয় যে কোনো MLA কথা শুনিব নালাগে অপজিশ্যনে ছাজেশ্যন দিলেও একো কৰিব নালাগে মইতো ভালে পাওঁ আজি এটা এইটো ৰেকৰ্ড হৈ যাব এইটো আপুনি উল্টাকে আপুনি সদায় আপুনি যি ক'ব তাৰ সেইটো ধৰি ৰাখক সেইটো নীতিৰ লগত যাব এইটো উল্টাই কম এইটো আপোনাৰ মোৰ লাইন নিমিলিবই নহয় কাৰণ আপুনিতো এই মই একচুৱেলি ক'ব নালাগে আপোনাক এড্ৰেছ কৰি এইখন আইন যিদিনা আমি কেবিনেটত সংশোধন কৰিলোঁ সিদিনাটো কোনোবাই শিৱসাগৰত প্ৰেছ কনফাৰেন্স পাতি একদম বিজয় ডিক্লেয়াৰ কৰি দিলে যে মোৰ ভয়তেই চব হৈ গ'ল আজিতো গম পাইছে ইয়াত কি আছে আপুনি থাউৰা বিধানসভা সমষ্টিত ঠেকাটো খাইহে এখন চেঞ্জ কৰিছে ন এইখন নাই যদি এক মিনিট ঠেকা আপুনি খাইছে না কথাটো শুনক আৰে বাবা অধ্যক্ষ মহোদয় আমি যদি ঠেকা খাই ৰিপ্লাইৰ শেষত কিবা থাকিলে সুধিব আমি যদি ঠেকা খাই এখন এমেণ্ডমেণ্ট আনিছো আপুনি আদৰণি জনালে হ'ল এমেণ্ডমেণ্ট হৈ গ'ল কেইটামান গণ্ডগোলীয়া কথা আনিলে গণ্ডগোলীয়া থাকিব সেইটো কথা আপোনাক পেপাৰ বিলাকে যিমান হিৰো ভাবে একচুৱেলি এইটো বস্তু তাত নাইতো মেটেৰিয়েলটো মই আপোনাক বুজাই দিছো এতিয়া প্ৰথমতে মই বাকী কেইজনৰ বহুতৰ ভুল ধাৰণা আছে অসমত যে নাৰিকলটো বাহিৰত কি আছে নাজানে ভিতৰত খোলাৰ পিছতে গম পায় এতিয়া বিধানসভাত অহাৰ পিছতহে কথাবিলাক ওলাই থাকিব সেকশ্যনটোতো আমিও বুজি পাওঁ নহয় এতিয়া আপুনি আইন প্ৰণয়ন কৰোঁতে গম পাই আছো আপুনি যে আইন নাজানে আইনবিলাক প্ৰণয়ন কৰোঁতেহে গম পাই গ'ল এইকাৰণে
মই কথা কৈ থাকোতে অখিল গগৈ ডাঙৰীয়া আপুনি শুনি লওক উত্তৰ দি আছে কথাখিনি কৈ থাকিব প্ৰত্যেকটা কথা এতিয়া প্ৰথম মই ক'ব খুজিছো আমিনুল ইছলাম ডাঙৰীয়াৰ উত্তৰত যে অসম বিধানসভাত ৰুলছ নবনোৱা কৰি ইটো সেশনৰ আইন ইটো সেশনত এমেন্ডমেন্ট কৰাটো এটো নতুন নহয় এটো এটা নিত্য নৈমিত্তিক ঘটনা যদি প্ৰাদেশিকৰণ আইন চাব যায় ৰুলছ আজিও বনোৱা নাই আৰু ৰুলছ নবনোৱাকৈ আমি 12তকৈ ওপৰত এমেন্ডমেন্ট আনিছো আৰু উই হেভ ব্ৰট দ্যাট এমেন্ডমেন্ট ফৰ দা ওয়েলফেয়াৰ অফ দা পিপল আৰু হাউসে সবে একমত হৈছে আজিও যদি চাই প্ৰাদেশিকৰণৰ আইন ৰুলছ নাই বাট উই হেভ ৰেগুলাৰাইজড দা সাৰ্ভিস অফ মোৰ দেন 1 লাখ টিচাৰ্স গতিকে ৰুলছ হ'ব লাগে এমেন্ডমেন্ট হোৱাৰ আগত এনেকুৱা আমাৰ না বিধানসভাত কবাত লিখা আছে না সংবিধানত লিখা আছে উইদাউট ফ্ৰেমিং দা ৰুলছ অলসো আমি এমেন্ড কৰিব পাৰো আৰু একখন যদি ইটসেলফ ইলাবোৰেটিভ হয় ৰুলছ নবনোৱাকৈ এক্টৰ ওপৰত কাম হ'ব পাৰে গতিকে হাইকোৰ্টত থাকোতে মোৰো কিছুমান আইডিয়া আছিল বিধানসভাত আহি পেলাই মই বুজিলো যে উইল বি গাইডেড বাই দা ৰুলছ অফ প্ৰচিডিউৰ ইন দা এছেম্বলি এতিয়া প্ৰথম মই কলো যে এটো নতুন নহয় মোৰ নিজৰ হাতে দিয়ে বহুতবাৰ হৈছে মোৰ কলিগ সকলৰ হাতে দিও বহুতবাৰ হৈছে আৰু দুৰ্ভাগ্যবশতঃ গোটেই কেখন ক্ৰিটিক্যাল আইন মোৰ হাতে দি আহি আছে কাৰণে মোৰ হাতে দিয়ে হৈ আছে বেলেগ কথা সেকেন্ড কথাটো হল যে ইয়াত যেটো আমাৰ অলপ আগতে কলে যে এনেকুৱা সাংবাদিক এক অকল ফৰেনাৰ সেক্টৰ বাদে কতো নাই লেট মি ডিমলিশ দ্যাট অলসো পস্কো একটো এনেকুৱা প্ৰভিজন আছে আৰু এনডিপিএছ এক্টটো এনেকুৱা প্ৰভিজন আছে সো হাফ নলেজ ইজ ভেৰি বেড গতিকে এটো অকল এনেকুৱা নহয় ফৰেনাৰ সেক্টৰ বাহিৰেও বহুত ভাৰতত এক্ট আছে যত বাৰ্ডেন অফ প্ৰুফ হেভ বিন শিফটেড টু দা একিউজ নট টু দা ষ্টেট গতিকে ইয়াতো আমি বাৰ্ডেন অফ প্ৰুফ উই হেভ ট্ৰান্সফাৰ্ড টু দা একিউজ নট টু দা ষ্টেট দ্বিতীয় কথা ৰিলিজিয়াছৰ গোটেই মিনিংটো হল কি প্ৰথম আমি ৰাখিছিলো যে ইন্টাৰ ডিস্ট্ৰিক্ট ক্যাটল ট্ৰানজেকশনৰ ওপৰতো আমি ৰেষ্ট্ৰিকশন আনিছিলো ডিউৰিং দা ইমপ্লিমেন্টেশন আমি দেখা পালো যে অসমৰ বহুত জিলাৰ সীমা ওভাৰলেপ কৰে চিৰাং আৰু বাস্কাৰ এতিয়াও চিৰাং আৰু বৰপেটাৰ এতিয়াও প্ৰপাৰ ডিমাৰ্কেশন নাই বাক্সা আৰু বৰপেটাৰ এতিয়াও প্ৰপাৰ ডিমাৰ্কেশন নাই তামুলপুৰ কামৰূপৰ এতিয়াও প্ৰপাৰ ডিমাৰ্কেশন নাই লখিমপুৰ আৰু ধেমাজি জিলাৰ এতিয়াও প্ৰপাৰ ডিমাৰ্কেশন নাই আজি যোৱা কালিহে আমি কৰিছো হাৰিখন ধেমাজিত নি পেলাই সেইকাৰণে পুলিচে যাতে এক্সেসিভ পাৱাৰ নাপায় কেদিনমান আগতে তামুলপুৰৰ পৰা দুটা গৰু ৰঙিয়াত আহোতেও পুলিচে মানুহজনক হাৰাশাস্তি কৰিছে এণ্ড দোজ ওয়াৰ মিল্কিং কাউ গতিকে আমি এটা উদ্দেশ্যত আনিছো যে গো হত্যা হ'ব নালাগে কিন্তু গোৰ গাখীৰৰ কাম গুজৰাটৰ পৰা গিৰ গাই আনক এইবিলাকত বেয়া হ'ব নালাগে আৰু আমি এগ্ৰিকালচাৰ ইকনমিটো ধ্বংস কৰিব খোজা নাই আমি গো হত্যাটোহে বন্ধ কৰিব খুজিছো সো আমি এটা সৰু এটা সংশোধন আনিছো যে ইন্ট্ৰা ষ্টেট উইদিন দা ষ্টেট মানুহৰ গৰু যিকোনো কাৰণতে মুভমেন্ট হ'ব পাৰে কিন্তু কাটিব নোৱাৰে কাৰণ কাটাৰ কাৰণে প্ৰহিবিশন বিলাক অলৰেডি প্ৰিন্সিপল এক্টত আছেই কিন্তু পুলিচে যাতে এক্সেসিভ পাৱাৰ নাপায় তাৰ কাৰণে আমি এটো কৰিছো লগত এই পাৱাৰটোৰ যাতে মিসইউজ হৈ বাংলাদেশলৈকে যাতে গৰু না যায় তাৰ কাৰণে আমি সীমামূৰীয়া ৰাজ্য জিলা কেখনত আমি প্ৰতিবন্ধকতাটো মেইনটেইন কৰিছো যে কৰিমগঞ্জ হাইলাকান্দি শিলচৰ মানকাছাৰ ধুবুৰী এই কেখন জিলালৈকে বাহিৰা জিলাৰ পৰা বস্তু আহিব নালাগে অৰ্থাৎ শিৱসাগৰৰ পৰা আজি থাউৰাটো আমি ইলেকশন খেলিছো কিন্তু থাউৰাৰ বস্তুটো ধুবুৰীত আহিব নালাগে শিৱসাগৰত যাওক ডিব্ৰুগড়ত যাওক যোৰহাটত আহক গুৱাহাটীত আহক কিন্তু বাংলাদেশলৈকে গৈ পাব নালাগে এইটো কাৰণে আমি এইটো এমেন্ডমেন্ট আনিছো যাতে পুলিচে এক্সেসিভ পাৱাৰ নাপায় দ্বিতীয়তে এটা কথা কোৱা হৈছিল যে আপোনালোকে হাউসৰ মনত ৰাখিব আপোনালোকৰ কথা যেতিয়া মই শুনিব যাওঁ তাত কিছুমান ইমপ্লিকেশন থাকে যোৱাবাৰ আপোনালোকে মোক হাউসত কলে যে মহটো বাদ দি দিও মই মহটো বাদ দিলো যেতিয়া মহটো বাদ দিলো তাত এনেকুৱা এটা সেকশন আছিলে যে গৰুক বাদ দি মহটোক আমি কিছুমান উপাসনাৰ জায়গাত ব্যৱহাৰ কৰিব পাৰো গৰুটোৰ কাৰণে ৰেষ্ট্ৰিকশন নাছিলে মহটোৰ কাৰণেহে আছিলে কাৰণ বিল্লেশ্বৰ মন্দিৰত মহৰ বলি হয় বা বিভিন্ন হিন্দু টেম্পলত মহৰ বলি হয়
কিন্তু যোৱাবাৰ যেতিয়া আপোনালোকে মোক ক'লে যে মহটোৰ ওপৰত কোনো ৰেষ্ট্ৰিকশ্যনেই থাকিব নালাগে আৰু মই মানি ললো গতিকে দিছ এমেণ্ডমেণ্ট ইজ নেচেচাৰী টু ডেট সেইদিনাখন যিহেতু হাউচতে মই এগ্ৰী কৰি ললো যে ঠিক আছে মহটো কাটি দিয়ক যেতিয়া মহটো আপোনালোকৰ কথা শুনি কাটিলো এতিয়াতো নেক্সট প্ৰভিজনটো আনিব লাগিব যে তাৰমানে মন্দিৰত আৰু মহ বলি দিয়াৰ যিটো অনুমতি দিয়া হৈছিল সেই ক্লজটো আৰু আমাক দৰকাৰ নাই যিহেতু মহটোৰ ওপৰতে ৰেষ্ট্ৰিকশ্যন নাই গতিকে বলি দিয়াৰ ক্ষেত্ৰত আৰু ৰেষ্ট্ৰিকশ্যন বা পাৰ্মিশ্যন ৰাখি কি লাভ হ'ব যিটো আপোনালোকৰ কথা শুনাৰ কাৰণে এইটো এমেণ্ডমেণ্ট আহিলে এটা আপোনালোকে কৈছে সপোন দেখো ৰাতি আপোনালোকৰ সপোন দেখাবিলাকহে মই ইয়াত ৰূপায়ণ কৰি আছো আপোনালোকে যোৱাবাৰ সপোনবোৰ দেখি মোক ক'লে যে মহটো বাদ দিব লাগে মই মাহটো বাদ দিলো তাৰমানে এতিয়া বিল্লেশ্বৰ মন্দিৰতে হওক কামাখ্যাতে হওক এনি টাইম মহ বলি দিব পাৰে ডেট ৰেষ্ট্ৰিকশ্যন হেজ বিন উইথড্ৰন ইন দ্য লাষ্ট এছেম্বলি কিন্তু তথাপিতো তাত এটা শব্দ লিখা থাকিলে যে পাৰ্মিশ্যন ল'ব লাগিব তাৰমানে আকৌ কোনোবা ভেটেনাৰী তাত কামাখ্যা মন্দিৰৰ মানুহ যাব লাগিব বিল্লেশ্বৰ মন্দিৰৰ মানুহ যাব লাগিব চ' আমি সেই প্ৰভিজনটো উইথড্ৰ কৰি দিলো যে ঠিক আছে যিহেতু মহটো আইনৰ আওতাৰ বাহিৰতে আছে আকৌ মহটো বলি দিবৰ কাৰণে মন্দিৰবিলাক কিয় যাব লাগে পুলিচৰ ওচৰত গতিকে দিছ ইজ এ পজিটিভ এমেণ্ডমেণ্ট গৰু যিকোনো ৰিলিজিয়াছ কামতো ইউজ কৰিব নোৱাৰে বুলি সেইটোতো আগৰ এমেণ্ডমেণ্টতে ক্লিয়াৰ হৈ আছে আমিতো ইয়াত নতুন কোনো আনা নাই গৰুৰ পোৱালি বা গৰু আপোনালোকে যিকোনো কাৰণতে কাটিব নোৱাৰে উইদিন দ্য 5 কিলোমিটাৰ ৰেডিয়াছ অফ এ টেম্পল এণ্ড হুৱেৰ হিন্দু পিপুল ইজ দেয়াৰ বাকি জায়গাতো মই যোৱাবাৰে কৈছো যে বাধা একো নাছিলে সাউথ সালমাৰাতো কোনোৱে বাধা নাই ফকিৰাগঞ্জত গৰৈমাৰীটো ৰেকিবৰ কাৰণে ক'বই লাগিব নামটো তা গৰৈমাৰীটো কোনো বাধা নাই সো ইট ইজ এক্সেক্টলি ইট ইজ নট এ প্ৰহিবিটৰী এক্ট ইট ইজ এ ৰেগুলেটৰী এক্ট দ্বিতীয় কথাটো হ'ল যে যোৱা কেইটামান দিনত আমি কি কৰিছো যে আমি গৰু কেছ ৰেজিষ্টাৰ কৰিছো 406 Cattle seize কৰিছো 2808 person arrest কৰিছো 240 কোনবা মৰিতৰি গৈছে হেতুত মই ইয়াত ৰাখা নাই ইয়াতে ডিউৰিং পলাবতলাব খুজুতে vehicle seize হৈছে 68 person killed in police action 1 person injured in police action 5 total number of cattle preservation act 46 এতিয়া হৈছে কি যেতিয়া আমি গাড়ীবোৰ ধৰু শ্ৰীৰামপুৰ বক্সিহাট গেটত দুৱা কিছুদিনৰ পৰা কিছুমান মানুহ আহি লগে লগে গাড়ীবোৰ জ্বলাই দিয়ে তেওঁলোকে ভাবে যে গাড়ী জ্বলাই দিলে লেঠাটো মৰি গল সো যোৱা কেইদিনমানত অনৰ্গল গাড়ী জ্বলি আছে শ্ৰীৰামপুৰ বক্সিহাটত তেতিয়া আমি কৈছো যে গাড়ী জ্বলাতকৈ গাড়ীখন আমি বিক্ৰী কৰি দিও আমি ৰেভিনিউ লওঁ কোৰ্টৰ পাৰমিশন লওঁ প্ৰপাৰ চেনেল দি কৰো আৰু যত গাড়ী জ্বলে সেইবোৰ অসমৰ বাউণ্ডাৰীও নহয় outside the Assam jurisdiction বা অলপ no man's land টাইপতে হৈ আছে সেইকাৰণে আমি এটা ক্লজ আনিছো যে যদি গৰুৰ কাৰবাৰটো বন্ধ হ'ব লাগে গাড়ীৰ মালিক বিলাকে বুজিব লাগিব যে এটো ইলিগেল ট্ৰান্সপোৰ্টেশন ইজ ইলিগেল সেইকাৰণে আপোনালোকে এটো কথা সদায় পজিটিভ হৈ থাকক যে বনাফাইডি গৰুটো কোনো আপত্তি নাই কিন্তু বিহাৰ ইউপিৰ পৰা যদি জাকে জাকে গৰু লৈ আহে আৰু আমি গৰুবোৰ খালি নামাই থাকিম আৰু আমাৰ গোশালাত খুৱাই থাকিম আৰু যদি গাড়ীৰ মালিকৰ ওপৰত একশন নলয় এটোতো পুলিচৰ এসময় পুলিচে ফ্ৰাস্ট্ৰেটেড হৈ যাব যে কিমান থানাত গৰু আনিম গতিকে অসম যে টাপ ষ্টেট তাৰ বাৰ্তা এটা বাহিৰৰ জায়গাত যাব লাগিব যে আসাম ইজ এ টাপ ষ্টেট গাড়ী আনিলে গাড়ীকে বিক্ৰী কৰি দিম নহলে এতিয়া মানুহে ৰং চাই গৰুটোৰ কোনো কথা নাই এইবিলাক ৰাস্তাত ঘূৰি আছে গৰু আনিছে আনি ধুবুৰী থানাৰ সন্মুখত পেলাই দিলে ওচিয়ে গাড়ী সিজ কৰিলে গৰু ললে লৈ চিন্তা কৰি থাকে এতিয়া আমি গৰু কেটা লৈ কি কৰিম লাহে লাহে ওচৰৰ মানুহে এটা দুটাকৈ গৰু লৈ লৈ এসময় নোহোৱা হৈ যায় সেইকাৰণে আমি কৈছো যে গৰুৰ আগতকৈ গাড়ীক ধৰ গাড়ীখন যেতিয়া বিক্ৰী কৰি দিম লেঠা শেষ তো সেইকাৰণে আপোনালোকে এটা কথা বুজিব যে আমি পুৰা গৰুৰ এগেইনষ্টত আছো আৰু এইটো ষ্ট্ৰিকে হৈ গৈ থাকিব পাৰ এমেণ্ডমেণ্ট ইয়াত কোনো কম্প্ৰমাইজৰ কথা আহাই নাই আৰু কম্প্ৰমাইজৰ কথা নাহে এটা কোনোবাই কৈছে গৰুৰ এগেইনষ্টত মানে খেতিয়কৰ এগেইনষ্টত নহয় হেতু ভুল আছে আমি এতিয়া কৰিছো কি আপোনালোকৰ এটা গৰুৰ এগেইনষ্টত বুলি কৈছে গৰুৰ এগেইনষ্টত না গাইৰ আমি গৰুৰ এগেইনষ্টত নেকি আপুনি ঠিক আছে মানে
এটা কথা যিটো কনটেক্সটত কথা কওঁ সেইটো কনটেক্সটতে মানুহে বুজে বৰ্তমান আমি কোন গৰুৰ কথা কৈ আছো যোনে চোৰাং চিকাৰীয়ে গৰু লৈ আহা বা চোৰাং গৰুৰ ব্যৱসায়ৰ কথা কৈ আছো কনটেক্সটটো জানিব লাগে ক্লাছত পঢ়া শুনা হলেতো ৰেফাৰেন্স কনটেক্সট এইবিলাক শিকায় কোনবাই ক্লাছত গৈছিল না আমি কি জানো গতিকে যি নহওক এতিয়া কথাটো হ'ল যে আমি অসমৰ এই চৰকাৰখনে কাউ কেটল যিটো স্মাগলিং তাৰ আমি এগেইনষ্টত আছো গতিকে প্ৰত্যেকটো এমেন্ডমেন্ট আপোনালোকে সেই ডাইৰেকশ্যনত দেখা পাব কনভাৰ্স ডাইৰেকশ্যনটোৰ কথা আমি চিন্তা কৰা নাই আৰু আপোনালোকে এইটো মোক বেয়াও পাব নালাগে আই এম ইমপ্লিমেন্টিং ইলেকশ্যন মেনিফেষ্টো অফ মাই পাৰ্টি দ্য ৱে পিপল হেজ গিভেন আছ মেণ্ডেট আৰু আমি এইটো কাম কৰিম আপোনালোকৰ বিৰোধিতা আগৰ বা ৰেজিষ্টাৰ কৰিছে ইট ইজ অন ৰেকৰ্ড যে আপোনালোকে এইটোক ছাপোৰ্ট কৰা নাই আমি এইটো পুছ কৰিছো মই এটা কোৱেশ্চন সুধিছো স্যাৰ শ্ৰীৰামপুৰ গেটত মোৰ সমষ্টিৰ পৰা বহু ভালে কেইজন মানুহ বিহাৰৰ পৰা মল লৈ আহিছে তেওঁলোক আজি এক মাহ মান হল আটকাই থৈছে এইটো 4 তাৰিখে আমাৰ এছপি কনফাৰেন্স আছে তাতে মই ক্লিয়াৰ বুজাই দিম কাৰণ বহুত পুলিচৰ হাতত অৰিজিনেল এখন আছিল মহটো যে আমি উইথড্ৰ কৰিছো পুলিচ বিলাকলৈকে ডেচিমিনেশ্যন হোৱা নাই 3-4 থাকে এছপি কনফাৰেন্স আছে আমি কৈ দিম মহ আনিব পাৰে মহত কোনো আপত্তি নাই ইট ইজ কাৰণ ডাইৰেক্টিভ প্ৰিন্সিপল আৰ্টিকল 48ত মহটো কভাৰ নকৰে আৰু আপোনালোকে মোক সাজেশন দিছিলে মই মানি লৈছো যত আমি মিলিব পাৰো অধ্যক্ষ মহোদয় মোৰ খালি এটা কোৱেশ্চন আছে এইখিনিতে ৰিলেটেড অধ্যক্ষ মহোদয় মানে আসলে গৰুটো আমাৰ যদি ট্ৰান্সপোৰ্টেশনটো একদমই নহয় যেনেকুৱা বৰ্ডাৰিং ডিস্ট্ৰিক্টবিলাকৰ কথা কৈছে ইন্টেনশন যদি আমাৰ ইন্টেনশনটো হয় না মিল্কিং কাউ এলাও ক্রস বর্ডার যদি না আমার 69% অফ দ্য পপুলেশন টোটাল পপুলেশন বেসড অন দ্য এগ্রিকালচার এন্ড এজ অন টুডে এজ অফ নাও আমার কিমান পার্সেন্ট মানুহক আমি ট্রাক্টর আৰু পাৱাৰ টিলাৰ দিব পাৰিছো আৰু কথা হল যে গৰুৰ উপর যদি নহয় আমাৰ নিচিনা দুখীয়া জায়গা চৰঞ্চল জায়গা এগ্রিকালচার সম্মানীয় গৰু ঠিক আছে এটা আমি মন্ত্ৰী ডাঙৰীয়া কৈ আছে আপোনালোকৰ কথা কওঁতে মই গোটে এমএলএ খিনি কৈছিলো মনে মনে থাকক সো দেট ক'ব পাৰে প্ৰশ্নটো হ'ল যে আপোনালোকৰ লাইভলিহুডৰ কাৰণে মই কনসাৰ্ন ৰাতিপুৱাটো মই নিজে কৈছো যে কয়লাৰ আপোনালোকৰ সমষ্টি বিলাকৰ লেবাৰ বিলাক মেঘালয়ত যায় এতিয়া কথাটো হ'ল যে গৰুৰ মাংসত কৰি অল্টাৰনেটিভ বস্তুটোৰ ওপৰত আমি যাব লাগিব আজি গুজৰাটত 1.5 কোটি লিটাৰ গাখীৰ ডেইলি উৎপাদন হয় কৰ্ণাটকত 60 লাখ লিটাৰ গাখীৰ উৎপাদন হয় উই আৰ এবিউচিং একচুয়ালি আমাৰ মনত এটা ধাৰণা হৈ গল যে গৰু মাৰি গৰুৰ মাংসটোৰে আমি ব্যৱসায় কৰো কিন্তু আজি এই ধাৰণাটোৰ পৰা ওলাব এনি হিংসা ইজ বেড গৰুৰ বাদ দিয়ক মানুহ মাৰা জন্তু মাৰা এইটোৰ ওপৰত আমি ঠিক আছে আজি কিবা কাৰণত ট্ৰেডিশনেলি আমি গাহৰি কৰিছো কিবা কৰিছো ঠিক আছে কিন্তু সভ্য সমাজত এটা সময় আহিব আফটাৰ 100 ইয়াৰ্স 150 ইয়াৰ্স that everybody will say যে নহয় ঠিক আছে why not we search for a alternative business এতিয়া আমি কি কৰিব খুজিছো ন্যাশনাল ডায়েৰী ডেভেলপমেন্ট বোৰ্ডৰ লগত আমি আলোচনা কৰিছো অসমত ডেইলি 10 লাখ লিটাৰ গাখীৰ প্ৰডাকচনৰ কাৰণে আৰু 1400 crores rupeesৰ আমি এটা প্ৰজেক্ট ৰেডি কৰিছো 50-50 আমাৰ ওনাৰশিপ থাকিব আৰু সেই ক্ষেত্ৰত যাতে কোনো গৰুৰ লগত জড়িত খেতিয়কৰ আৰ্থিক অৱস্থাত যাতে আঘাত নপৰে আই এম টেকিং ষ্টেপ আৰু অহাবাৰ বাজেটত আপোনালোকে দেখা পাব মাইন্ডসেটটো নিগেটিভৰ জায়গাত পজিটিভ কৰিব খোজা হৈছে ঠিক আছে গৰু বিফৰ বহুত ডাঙৰ ইকনমি থাকিব পাৰে বাট ইজ ইট গুড আজি মহামানৱ মহাত্মা গান্ধীয়ে আমাক কৈ গৈছে কথাটো যে ডু নট ডু দিস যদি উইদাউট এফেক্টিং লাইভলিহুড অফ দ্য পিপল আমি যদি গান্ধীজীৰ কথাটো ৰাখিব পাৰো তাত আমাৰ কি বাধা আছে সো আমি অল্টাৰনেটিভ ইকনমি এটা থিয় কৰাবৰ কাৰণে চেষ্টা কৰিছো এপ্ৰিলৰ বাজেটত আপোনালোকে তাৰ ৰিফ্লেকশ্যন পাব আৰু এনিৱে আপুনি যেটো সন্মানীয় আমিনুল ইছলাম ডাঙৰীয়া কলে যে গুজৰাটৰ গিৰ খিৰতি গায়ৰ ওপৰত কোনো ৰেষ্ট্ৰিকশন নাই খিৰতি গায় আপোনালোকে আনি থাকিব হোৱাট উই আৰ ট্ৰাইং টু ষ্টপ ইজ আ ক্ৰুৱেলিটি টু দ্য এনিমেল যে ক্ৰুৱেলিটিটো বন্ধ হ'ব লাগে আৰু অসম বিধানসভাই ভাৰতক এটা মানদণ্ড দেখুৱাব পাৰে আজি মই এখন দেশী মুছলিম মানুহৰ গামোচা লৈ আছো উই আৰ নট কমিউনেল আৰু এইটো যে কোৱা হৈছে যে কোনোবা কাবাক পলিটিক্যালি মোৰ কি পলিটিক্যালি শাস্তি দিবলগীয়া আছে না মই ভগৱান নেকি নে মই আল্লাহ হৈ যে মানুহক মই শাস্তি দিব পাৰো
বাট দিছ ইজ হোৱাট মাই ফিলচফিজ মোৰ 5000 বছৰৰ পৰা মোৰ দেশত এইটো ফিলচফি আছিল মই সেই ফিলচফিটো আগবঢ়াব খুজিছোঁ টু দ্য এক্সটেণ্ট মই পাৰোঁ যেতিয়া নোৱাৰিম হাত দাঙি দিম এতিয়া সুযোগ পোৱাৰ সময়ত মই সুযোগটো ব্যৱহাৰ কৰিব খুজিছোঁ গতিকে আপোনালোকে এইটো নিশ্চিত থাকক কাৰো লাইভলিহুড নমৰে আপোনালোকে ক্ৰুৱেলিটিটো এনিমেলটো বাদ দি বাকি যদি এই এক্টত যি এমেণ্ডমেণ্ট লাগে আপোনালোকে ক'ব বাট ক্ৰুৱেলিটি পাৰ্ট এটা বস্তু জানিব লাগিছিল যে আপোনাৰ মই বেমাৰী কথাটো ক'ব খুজিছোঁ তাৰ আগতে জাষ্ট ক্লাৰিফিকেশ্যন মই পজিটিভ কথাই কৈছোঁ আৰু এই যে ডিষ্ট্ৰিক্টৰ ভিতৰত আপুনি ক'লে আৰু যে মানে বৰাইন ডিষ্ট্ৰিক্টত গভৰ্ণমেণ্ট কৰিব নালাগে এতিয়া মই যিটো কৈছিলোঁ যে মোৰ ঘৰত এখন উত্তৰ দিম মই একদম লিখি ৰাখিছোঁ আচ্ছা ঠিক আছে এতিয়া কমলেন্দুদেৱ পুৰকায়স্থ ডাঙৰীয়া এটা কথা ক'লে যে এইখন ডিষ্ট্ৰিক্টত এটা গৰু বেমাৰ হ'ল কাষৰ ডিষ্ট্ৰিক্টখনত ভেটেনাৰীখন আছে যাবনে নাই ডেফিনেটলি দিছ ইজ এ ফুড ফৰ থট মই এতিয়া আকৌ ভাবিম অহাবাৰ প্ৰয়োজন হ'লে এমেণ্ডমেণ্ট আনিম তেতিয়া আকৌ মোক নক'ব আপুনি বাৰে বাৰে কিয় এমেণ্ডমেণ্ট আনে বিকজ ইউ হেভ গিভেন এ ছাজেশ্যন আৰু ছাজেশ্যনটো মই ডেফিনেটলি কনচিডাৰ কৰিম যে যদি এইখন ডিষ্ট্ৰিক্টত মানকাছাৰত এখন ভেটেনাৰী আছে গোৱালপাৰাত ভেটেনাৰী নাই গৰুটো বেমাৰ হ'ল মানকাছাৰ ট্ৰিটমেণ্টৰ কাৰণে আহিব পাৰিবনে নাই চ' ইউ হেভ পুট এ ৰিলেভেণ্ট কুৱেশ্যন মই সেইটো অহাবাৰ এপ্ৰিলত আনচাৰ কৰিম তেতিয়া আকৌ এমেণ্ডমেণ্টটো যদি আনো সেইটো আকৌ আমাক বেয়া পাব নালাগে যে আপুনি কিয় আনে যি নহওক এতিয়া লাহে লাহে আজিৰ দিনতো যিখিনি গৰুৰ ব্যৱসায় চলি আছে সেইখিনি নোহোৱা কৰিবৰ কাৰণে আমি আনিছোঁ যে আমি গাড়ীটোকে বিক্ৰী কৰি দিম চ' ডেট ইট কামছ ডাউন এতিয়াও 20-30% ব্যৱসায় চলি আছে সেইটোক আমি নোহোৱা কৰিব খুজিছোঁ আৰু তাৰ কাৰণে গ্ৰেজুৱেলি আমি এইটো কাম কৰি গৈ থাকিম মই লাষ্টত যিটো কনষ্টিটিউচনেল পইণ্ট উত্থাপন কৰিছে আৰ্টিকল 304 আৰু জেনেৰেলি যিটো কৈছে এইটো আল্ট্ৰা ভাইৰাছ হৈ যাব মই মাননীয় অধ্যক্ষ মহোদয় পলিটিকেল চায়েন্স ময়ো পঢ়িছিলোঁ গুৱাহাটী হাইকোৰ্টত ওকালতিও কৰিছিলোঁ আৰ্টিকল 304 ইম্প'জ ৰেষ্ট্ৰিকশ্যন অন ইণ্টাৰ ষ্টেট ট্ৰেড আমাৰ ইয়াত যিটো এমেণ্ডমেণ্ট আনিছোঁ ইট ইজ এ ইণ্ট্ৰা ষ্টেট দিছ ছেকশ্যন ইজ এবাউট ইণ্ট্ৰা ষ্টেট যে বৰ্ডাৰ ডিষ্ট্ৰিক্ট উইদিন আছাম যাব নোৱাৰিব চ' ইট হেজ not আজিৰ যিটো এমেণ্ডমেণ্ট আজিৰটো বাদ দিয়ক আগৰটো মই কৈ আছো আগৰটো উত্তৰ দিম একখনত এইটো আছে ছেকেণ্ড কথা বাহিৰৰ পৰা গৰু আহিব নোৱাৰিব এইটো লিখা আছে ছেকেণ্ড কথা ইণ্টাৰষ্টেট যিটো 304 আৰ্টিকল আছে অলৱেজ দেয়াৰ ইজ এ judgment from the Supreme Court of India in constitutional bench that directive principle of state policy overtake everything যেতিয়া ডাইৰেক্টিভ এইটো আপুনি পঢ়ি ল'ব আৰু এনেকে কৰিলেতো নহ'ব মইতো আই এম কোটিং দ্য জাজমেণ্ট উইথ অথৰিটি যে আৰ্টিকল অকণ কোট কৰি দিয়ক আৰে অখিল গগৈ ফাণ্ডামেণ্টেল ৰাইটৰ ওপৰত অকমান ক'লে ভাল হ'ব ফাণ্ডামেণ্টেল আৰু ডাইৰেক্টিভ কোনটো ওপৰত আপুনি কাইণ্ডলি কৈ দিয়ক তাকে ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ ওপৰত ডাইৰেক্টিভ প্ৰিন্সিপল হেজ এ superior status in our constitution এইটো আমি বহুতে নাজানো Supreme Court of India verdict কৰি থৈ দিছে whenever there is a conflict between the directive principle of state policy and fundamental rights it is the directive principle of state policy which will prevail মই আপোনাক পাৰ্সোনালি এখন চিঠি লিখি দি দিম there is a catena of decision of Supreme Court that directive principle of state policy will prevail over the fundamental rights যেনেকৈ এটা prohibition মদ খোৱাটো মোৰ অধিকাৰ মোৰ যদি পইচা আছে if I have a license but directive principle ত কৈছে যে state can impose prohibition so হাৰিয়ানাৰ যিটো কোৰ্ট কেছ হৈছিল মোক খুদা কাৰণে মই কৈ দিছো হাৰিয়ানাত যেতিয়া prohibitionৰ ওপৰত কেছ হৈছিল তেতিয়া কনষ্টিটিউচনেল বেঞ্চে কৈছিল যে prohibition is a part of directive principle so it will always override the rights given under the fundamental rights গতিকে এই কেছটো পঢ়ি ল'ব পাৰে আৰু আপোনালোকে চাই ল'ব পাৰে ডাইৰেক্টিভ প্ৰিন্সিপল কেছটোৰ নামটো অকণ কৈ দিলে ভাল হ'ব মই এইমাত্ৰ চাই কৈ এখন লিখি দি দিম যে ডাইৰেক্টিভ নাই হ'ব পাৰে নাই ঠিক আছে কিয় তেনেকৈ কিয় কৈছে কৌশিক ভাই নেকি কৌশিক ভাই যেতিয়া মানুহ দম দিব আমি কৈছো নেকি নাই আৰে ভাই হ'ব মনে চবে মনে মনে থাকিব অখিল গগৈ মনে মনে থাকিব আৰে স্যার স্যার বিহার
Open man talk na mohok sun agote reply to judgment এই ক্ষেত্ৰত শুনিব reply to hobo diok কৈছে ফান্ডামেন্টাল রাইটস উইল গিভেন সুপারিটি ওভার দ্য ডাইরেক্টিভ প্রিন্সিপল নো তেতিয়ালে তো মই কলো না মই আরে মই তো রেসপন্সিবিলিটি লৈ কৈ আছো না নহলে তো বিহাৰৰ প্ৰহিবিশন কেছ কিয় জিকিলে বিহাৰ গভৰ্ণমেণ্ট হাৰিয়ানাৰ প্ৰহিবিশন কেছ কিয় হাৰিয়ানা গভৰ্ণমেণ্ট জিকিলে মদ খোৱাটো আমাৰ এটা অধিকাৰ ফান্ডামেন্টাল ৰাইটস মোৰ যি ইচ্ছা মই তাকে খাব পাৰো কিন্তু প্ৰহিবিশনটো যেহেতু ইয়াৰ ডিৰেক্টিভ প্ৰিন্সিপলত আছে ইয়াতে আপোনালোকে আৰু এটা চাব পাৰে এইটো জিন্দাৰ ষ্টিল ভাৰ্চেছ ষ্টেট অফ হাৰিয়ানা সুপ্ৰিম কোৰ্ট 2006 তাতে অৰ্ডাৰ দিলে যে আৰ্টিকল 301 provides freedom not from all laws that freedom from laws which is restrict into the effect activities of এইটো এটা জিন্দাল কেছৰ বা এইটো বেলেগ কথা আপোনালোকে 304 টো যে ৰেষ্ট্ৰিকশন ষ্টেটে ইম্পোজ কৰিব পাৰে এইটো জিন্দাল ভাৰ্চেছ ষ্টেট অফ হাৰিয়ানাত কেছত কৈছে যে ইণ্টাৰষ্টেট ৰেষ্ট্ৰিকশনো ষ্টেটে দিব পাৰে আটাইতকৈ ডাঙৰ কথা কি আপোনালোকে এটা কথা বুজি ল'ব এই গৰুবোৰ আমি কিয় ৰেষ্ট্ৰিক্ট কৰিব পাৰো বিকজ দিজ আৰ প্ৰকিউৰ্ড ফ্ৰম ইলিগেল সোৰ্স ইয়াৰ কোনো মালিক নাই ক'ৰ পৰা কিনি আনিছে আজি যে আমি বাৰ্মি সুপাৰি ধৰিছো হেতুটো ধৰিব নালাগে অলপ আগতে কৈছে কয়লাৰ সিন্ডিকেট আমিতো কয়লাও ধৰিব নালাগে আমি কিয় ধৰো whenever it is procured from the illegal source any state can stop it ইয়াতে আমি আমাৰ একখনতটো ক্লিয়াৰলি কোৱা হৈছে ফাৰ্মৰ পৰা কিনি আনিলে মিল্কিংৰ কাৰণে কিনি আনিলে আমিতো এলাউ কৰিম উইথ দ্য ট্ৰানজিট পাছ সেইকাৰণে ডাইৰেক্টিভ প্ৰিন্সিপল সেকশন আৰ্টিকল 48 is a much higher pedestal than any other constitutional rights এই কথাটো আমি আৰু ডিসকাস কৰিম মইতো ভালে পাওঁ যদি এনেকুৱা এডুকেটিভ কথা কেতিয়াবা আমাৰ হাউসত ডিসকাশন হয় who is superior in between directive principle and state fundamental rights এইবিলাকটো হলেতো আমাৰ হাউসৰ ষ্টেণ্ডাৰ্ডটো এলিভেট হৈ যাব কিন্তু মই ডাইৰেক্টলি জানো যে হাৰিয়ানা প্ৰহিবিশন কেছ বিহাৰ প্ৰহিবিশন কেছ দুইটাতে সুপ্ৰিম কোৰ্টে কৈছে যে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি অকুপাইছে হায়াৰ ফিল্ড এটো আপোনালোকে চাই ল'ব নেক্সট হাউসতো ডিবেট কৰিব পাৰিম আৰু যদি মই ভুল প্ৰুভ হওঁ মই ভালে পাম ইফ আই এম বিং প্ৰুভ ৰং এটা কথা আপোনালোকে মনত ৰাখিব এই হাউসত যে আমি ইয়াত আছো entire state of India responsibility hoise to implement the directive principle amar gutte ami houseote ahu jate state policies directive principle of state policies bilak ami implement koribo paru aru constituent assembly protitu debate sabo protitu debateot koise je directive principle kheni implement koribo lage state directive principle bilak implement koribo lage মই আহ্বান জনাম অসমৰ জুন সকলে এডভাইস দিছে ইউ চ্যালেঞ্জ দা ল আমিতো আল্ট্রা ভাইরাস হলে হব তাত আমাৰ কি আপত্তি আছে ইফ টুমৰো সুপ্ৰিম কোৰ্ট ডিসাইডেড টু স্ট্ৰাইক ডাউন আৱাৰ এক্ট ফাইন তেতিয়া মই অসমৰ মানুহক কম যে আমি চেষ্টা কৰিছিলো সুপ্ৰিম কোৰ্টে দিয়া নাই ফাইন সেইটোৰ ভয়ত আমি আইন নকৰিম নেকি যে কোনোবা জুডিচিয়াৰী কোনোবা দুজন জাজে আমাৰ আইনখন স্ট্ৰাইক ডাউন কৰিব তাৰ কাৰণে আমি আইন নবনাম এটো ক'ৰ পৰা কথা হ'ব আমিতো আইন বনাম and then let court do their duty আমি আমাৰ কাম কৰিম গটিকে with lot of sense of conviction আমি এটো কাম কৰিছো ফাইনালি মই এটা কথা কৈছো দৈমাৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ ডাঙৰীয়া মই দেখা সপোন বিলাক বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে মই মুখ্যমন্ত্ৰী গটিকে এটো বেয়া পাই লাভ নাই ৰাতি সপোন দেখিম ৰাতিপুৱা ইমপ্লিমেন্ট কৰিম আৰু সপোনটো হল অসমে আকাশ চুব আৰু সেই কাৰণে সপোন বিলাক ইমপ্লিমেন্ট কৰিমে এটা কৈ কৰিম আৰু অফিচাৰ বিলাকৰ ক্ষেত্ৰতো কৈছো কোনো অফিচাৰৰ ইয়াত সাহস নাই আমাক শিকাবৰ কাৰণে আমি শিকাম ধন্যবাদ এতিয়া মই শ্ৰী দেৱব্ৰত শইকীয়া আৰু সহযোগী আপোনালোকৰ প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিবনে আমি যদি সিলেক্ট কমিটিত গ'ল হয় কাৰণ আৰু বহুখিনি আছে যদি মন্ত্ৰী মহোদয়ে নিবিচাৰে তেতিয়াহ'লে আমাৰ ভৱিষ্যতে আনিম বুলি কৈছে তেখেতে প্ৰয়োজন হলে প্ৰত্যাহাৰ কৰিম মই এটা বস্তু ক'ব বিচাৰিছো এটা বস্তু উঠাই ল'লে এতিয়া আৰু উত্তৰ প্ৰশ্ন নাই আৰু এতিয়া শ্ৰী হাফিজ বছিৰ আহমেদ আপোনালোকে উঠাই ল'বনে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি স্পষ্টীকৰণ দিলে
আৰু ফাৰ্দাৰ কোনো কমপ্লিকেশ্যন যদি আহে আইনৰ ক্ষেত্ৰত তাক এমেণ্ডমেণ্ট কৰাৰ আশ্বাস দিছে আমাক। এই গ্ৰাউণ্ডত আমি আমাৰ সংশোধনী প্ৰস্তাৱ উদ্ধ কৰিছোঁ। ধন্যবাদ। সংশোধনী প্ৰস্তাৱ উঠাই লোৱা হ'ল। দফা নং 2 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। এতিয়া অধ্যক্ষ মহোদয় মোৰ এটা এমেণ্ডমেণ্ট আছিল এইটো আপোনাৰ 3 নম্বৰ দফাত আছে। এতিয়া আপোনাৰ তাত আহিছে বিধেয়কখনৰ 3 নং দফাত মাননীয় সদস্য শ্ৰী কমলক্ষ দে পুৰুকাষ্ট আৰু শ্ৰী বছিৰ আহমেদ ডাঙৰীয়া তেখেতসকলৰ সহযোগী শ্ৰী অখিল গগৈ আৰু শ্ৰী মনোৰঞ্জন তালুকদাৰ তেখেতসকলৰ নামত সংশোধনী প্ৰস্তাৱ আছে। আপোনালোকে আপোনালোকৰ সংশোধনী প্ৰস্তাৱ উঠাই ল'বনে? মুখ্যমন্ত্ৰীয়ে যেতিয়া এছুৰেঞ্চ দিছে ফাৰ্ডাৰ এমেণ্ডমেণ্ট হ'ব পাৰে, নিশ্চিতভাৱে ফাৰ্ডাৰ এমেণ্ডমেণ্ট ফৰ বেটাৰ চেঞ্চ যদি সেইটো হয় মই উত্তৰ কৰিছোঁ। ধন্যবাদ। কমলক্ষ দে মাইক ইতিমধ্যে এছুৰেঞ্চটো দিছে যে নেক্সট লাগিলে হেৰিয়াটো এমেণ্ডমেণ্টটো আনিব। আমি ভালে পাইছোঁ আৰু তো এইটো ক্ষেত্ৰত আমি উদ্যোগ কৰিম। তাৰ লগে লগে এটা কথা যে আমি চিলেক্ট কমিটি এইটো কৈছিলোঁ, আগতে কৈছিলোঁ, এইটো কাৰণে কৈছিলোঁ যে চিলেক্ট কমিটি পঠালে হয়তো বা আজি এনেকুৱা নহ'লে মুখ্যমন্ত্ৰী যেতিয়া এছুৰেঞ্চ দিছে যে নেক্সট আমাৰ এমেণ্ডমেণ্টটো হ'ব, সেইটো কাৰণে এইটোৰ ওপৰত বিশ্বাস কৰি কেনে আমি উঠাই লৈছোঁ। হাফিজ ৰচিদ ডাঙৰীয়া আপোনালোকৰো আছিলে? মই উদ্যোগ কৰিছোঁ এই চৰ্তৰ সাপেক্ষত। ধন্যবাদ। অখিল গগৈ আপুনি উঠাই ল'বনে? নাই উঠাই নলওঁ। ঠিক আছে, থাকিব এইটো নোট অফ ডিচেণ্ট হিচাপে থাকি যাব। তো সদনত মই এতিয়া সংশোধনীকেইটা সদনত দাঙি ধৰিলোঁ। যিটো প্ৰস্তাৱ আহিছিলে after proposed subclause 2(3) of the proposed bill, a new proviso shall be added as follows: provided cattle transportation may be allowed for medical and treatment purposes of the cattle from house to veterinary clinic or department. The subclause 1 of clause 3 of the proposed bill shall be deleted. The proposed subclause 3 of clause 3(2) of the proposed bill shall be deleted. In proposed subclause 4 of clause 3 of the proposed bill, the words to any agency for farm registered under the Animal Husbandry and Veterinary Department, ASSAM, appearing in line 3, 4, 5 shall be deleted. The subclause 4 and 5 of clause 3 of the proposed bill shall be deleted. The subclause 3 of clause 3 of the proposed bill shall be deleted. The subclause 2, 4 and 5 of clause 3 of the proposed bill shall be deleted. এতিয়া অখিল গগৈ ডাঙৰীয়াৰ যিখিনি তাৰ কাৰণে মই হাউচত উত্থাপন কৰিব বিচাৰিছোঁ। যিসকল মাননীয় সদস্য সংশোধনী কেইটাৰ সপক্ষে চাই তেখেতসকলে কওক হয়। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো নহয়ৰ সপক্ষে সংশোধনী প্ৰস্তাৱ কেইটা নাকচ হ'ল। দফা নং 3 বিধেয়কখন অংশ হ'ব। যিসকল মাননীয় সদস্যৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 3 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 4 নং দফাত আমাৰ মাননীয় শ্ৰী অখিল গগৈ, কমলক্ষিত পুৰস্কাৰিত হাফিজ বছিৰ আহমেদ আৰু সহযোগী সদস্য 14 জন ইয়াত সংশোধনী প্ৰস্তাৱ দিছে। আপোনালোকে প্ৰস্তাৱটো উঠাই ল'ব। উঠাই ল'লে তো এতিয়া আচ্ছা অখিল গগৈ এখন ঐতিহাসিক সাম্প্ৰদায়িক আইন অখিল গগৈৰ হয়। মই এইটো উঠাই লোৱা নাই। ঠিক আছে, ইন প্ৰিন্সিপল মই উঠাই লোৱা নাই। অখিল গগৈ ডাঙৰীয়াৰ যি সংশোধনী প্ৰস্তাৱ ইয়াৰ সপক্ষে যিসকলে আছে তেওঁলোকে কওক হয়। যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়।
মই ভাবো নহয়ৰ সপক্ষে সংশোধনী প্ৰস্তাৱ কেইটা নাকচ হল। দফা নং 4 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 4 নং দফাটো বিধেয়কখনৰ অংশ হল। বিধেয়কখনৰ 5 নং দফাত মাননীয় শ্ৰী হাফিজ বছিৰ আহমেদ আৰু সহযোগী সদস্য 14 জনৰ সংশোধনীয় প্ৰস্তাৱ আছিলে। আপোনালোকে অলৰেডি উঠাই লৈছে ন, অলৰেডি উঠাই আছে। গতিকে দফা নং 5 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 5 নং দফাটো বিধেয়কখনৰ অংশ হল। 6 নং দফাত মাননীয় সদস্য শ্ৰী হাফিজ বছিৰ আহমেদ আৰু সহযোগী সদস্য 14 জনৰ সংশোধনী প্ৰস্তাৱ আছিলে। তো আপোনালোকে এই সংশোধনী প্ৰস্তাৱ অলৰেডি উঠাই লৈছে। হেতুৰ কাৰণে দফা নং 6 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 6 নং দফাটো বিধেয়কখনৰ অংশ হল। বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভৰ সদনত দাঙি ধৰিলো। প্ৰশ্নটো হল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হল। এতিয়া মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালো। মাননীয় অধ্যক্ষ মহোদয়, মই আগতেই কৈ যোৱাৰ দৰে যে যিটো কমলাক্ষদেৱ পুৰকায়স্থই যিটো এমেণ্ডমেণ্ট দিছে সেইটো আমি ডিউ কনচিডাৰেশ্যন কৰিম নেক্সট হেৰিত। আৰু মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম কেটল প্ৰিজাৰ্ভেশ্যন এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো। প্ৰস্তাৱটো হ'ল দি আছাম কেটল প্ৰিজাৰ্ভেশ্যন এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হল, বিধেয়কখনো পাৰিত কৰা হল। এতিয়া আছে দি আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই দি আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালো। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021 দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলো। প্ৰস্তাৱটো হ'ল দি আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হল। এতিয়া বিধেয়কখনৰ 2 নং দফাত মাননীয় সদস্য শ্ৰী অখিল গগৈৰ নামত 2টা, শ্ৰী মনোৰঞ্জন তালুকদাৰৰ নামত 2টা, মুঠ 4টা সংশোধনী আছে। এতিয়া তেখেতসকলক মই সংশোধনী প্ৰস্তাৱৰ লগত আছে ক'ত গ'ল চৰকাৰে মনোৰঞ্জন তালুকদাৰ নাই, আপোনালোকৰতো বেলেগ দফাত 2 নম্বৰত নাই। নহয়, মই এতিয়া আগৰ নিচিনা কৰো যে আপোনালোকে পইণ্ট আউট কৰি দি দিয়ক আপোনালোকৰ কিবা। নহয়, সেইটো মই মচনতে লৈ যাম, কিন্তু আপোনালোকে ভাষণটো আগৰ নিচিনা একেবাৰতে কৈ ল'ব। তো মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া, যিখিনি আপুনি আৰু যদি ইয়াৰ বাদেও এমেণ্ডমেণ্ট আনিছে সেইটো আপুনি পইণ্ট আউট কৰি দিয়ক। আছাম পুলিচ এমেণ্ডমেণ্ট বিলৰ ওপৰত মই এমেণ্ডমেণ্টৰ কথা কোৱাৰ আগতে মই মুখ্যমন্ত্ৰীক এটা অনুৰোধ কৰিব বিচাৰিছোঁ। আমাৰ বোকাখাটৰ প্ৰণৱ দলেৰ নাগৰিকত্ব চেলেঞ্জ হৈছে আৰু পুলিচৰ ৰিপৰ্টৰ ওপৰত
প্ৰণৱ দলেৰ নাগৰিকত্বতে পাছপৰ্টৰ কাৰণে এপ্লাই কৰাতে সন্দেহ কৰি পেলাই তাক পাছপৰ্ট দিয়া নাই মই চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ মুখ্যমন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ ইমিডিয়েট যিসকল পুলিচ বিষয়াৰ এই ধৰণৰ প্ৰতিবেদনৰ ফলত প্ৰণৱ দলেৰ এই নাগৰিকত্বক সন্দেহযুক্ত কৰা হৈছে আমি ইয়াতে বহুত খিলঞ্জীয়াৰ কথা কৈ পেলাই বিতৰ্ক কৰিছোঁ আজি প্ৰণৱ দলে হিজ নেম ইটসেল্ফ এক্সপ্লেনেটৰী এবাউট এভৰিথিং কিন্তু তেওঁৰ নামত পাছপৰ্ট ৰিজেক্ট কৰিছে নাগৰিকত্বৰ প্ৰশ্নত এই বিষয়টো মুখ্যমন্ত্ৰী যাতে তদবিৰ লয় আৰু কনচাৰ্ণ পুলিচ বিষয় SP লৈকে জড়িত হ'ব লাগিব পাছপৰ্টৰ কেছ তলৰ পৰা ওপৰলৈকে আহে তেওঁলোকৰ বিৰুদ্ধে যাতে শাস্তিমূলক ব্যৱস্থা কৰে মই এইটো দাবী উত্থাপন কৰোঁ পুলিচৰ এই ধৰণৰ কাণ্ড কাৰখানাক লৈয়ে স্বাভাৱিকতে পুলিচ আমাৰ পুলিচ এমেণ্ডমেণ্ট বিল যিটো আনিছে এই ক্ষেত্ৰত এমেণ্ডমেণ্ট আনিছে তেওঁলোকৰ কৰ্মকাণ্ডক লৈ বহুত কথাই ক'ব পৰা যায় পুলিচৰ ভালটো আছে বেয়াটো আছে ভালটো লৈ পেলাই আমি গ্লৰিফাই কৰাত আপত্তি নাই মুখ্যমন্ত্ৰীয়ে গ্লৰিফাই কৰিছে আমিও গ্লৰিফাই কৰিম ভালটো গ্লৰিফাই কৰাত আমাৰ কোনো আপত্তি নাই কিন্তু মোৰ কথাটো ক'ব লগা হৈছে যে এই এক্টত যিখিনি এমেণ্ড কৰিবলৈ বিচৰা হৈছে এই ফাংচন অফ দ্য কমিশ্যন এই ক্ষেত্ৰত যিটো বস্তু ইয়াতে প্ৰপ'জ কৰা হৈছে যি কথা পূৰ্বতে যিটো আছিলে যে দ্য কমিশ্যন শ্বেল এনকুৱায়াৰ ইনটু এলিগেশ্যন অফ চিৰিয়াছ মিছকণ্ডাক্ট এই যে চিৰিয়াছ মিছকণ্ডাক্ট পুলিচৰ পাৰ্টৰ পৰা যিটো চিৰিয়াছ মিছকণ্ডাক্ট হয় এগেইনষ্ট পুলিচ পাৰ্চনেল এজ ডিটেইল বিলো আইডাৰ show moto or on a complaint received from any of the following এতিয়া বাকিখিনি ঠিকে আছে যেটো এমেণ্ড কৰিবলৈ বিচৰা হৈছে যে এ ভিকটিম অৰ এনি পাৰ্সন অফ হিজ বিহাফ দ্য নেশ্যনেল অৰ ষ্টেট হিউমেন ৰাইটছ কমিশ্যন দ্য পুলিচ অৰ এনি আদাৰ চৰ্চেছ এই এনি আদাৰ চৰ্চেছটো ভিকটিমৰ পৰিয়ালৰ পৰাও কমপ্লেইনটো আহিব পাৰে মিছকণ্ডাক্ট সম্পৰ্কত এই এনি আদাৰ চৰ্চটো উঠাই দিব বিচৰা হৈছে এই এনি আদাৰ চৰ্চটো উঠাই দিলে স্বাভাৱিকতে মিছকণ্ডাক্টৰ ক্ষেত্ৰত এটা এই যিটো বিচাৰ ব্যৱস্থা এই গোটেই ব্যৱস্থাটোৱে ক্ষতিগ্ৰস্ত হ'ব মই এনি আদাৰ এই চৰ্চ এই শব্দটো অমিট কৰাৰ কাৰণে যিটো সাজেষ্ট কৰা হৈছে এইটোৰ মই বিৰোধিতা কৰিছোঁ তাতকৈ ডাঙৰ কথাটো হৈছে ডিৰ পৰা জিলৈকে এইটো the arrest or a detention without due process of law, forceful deprivation of a person of his rightful ownership or possession of property, blackmail or extortion, non-registration of first information report, এইকেইটা ডিলিট কৰিবলৈ বিচৰা হৈছে অমিট কৰিবলৈ বিচৰা হৈছে এইকেইটা অমিট কৰিলেতো মিছকণ্ডাক্টৰ গোটেই বিষয়টো পুলিচে একেবাৰে আপাৰ হেণ্ড পাই যাব আৰু এইটোকেইটা যদি ডিলিট কৰি দিয়ে তেতিয়াহ'লে পুলিচৰ হাতত এনেকুৱা ক্ষমতা আহি যাব যে তেওঁলোকক আৰু কোনোমতে ধৰা চোৱাৰ বাহিৰত পুলিচ নাথাকিব গোটেই আমাৰ ছিষ্টেমটো কলাপছ কৰি যাব সেইকাৰণে এই ক্ষেত্ৰত মোৰ তীব্ৰ আপত্তি আছে কাৰণ পুলিচৰ এক্সেছ লৈ পেলাই এতিয়া বহু ঘটনা বহু কথা বতৰাই পোহৰলৈকে আহিছে আমি জনসাধাৰণেও পুলিচৰ এই ধৰণৰ ব্যৱস্থাৰ মোকাবিলা কৰিব লগা হৈছে মুখামুখি হ'ব লগা হৈছে অত্যাচাৰিত হ'ব লগা হৈছে এতিয়া বিগত পিৰিয়ডত আমাৰ ৰাজ্যখনতে পুলিচৰ দ্বাৰা বহু এনকাউণ্টাৰ হৈছে এনকাউণ্টাৰত মানুহ মৰিছে কম কিন্তু এনকাউণ্টাৰ হৈছে গুলি চলিছে তে এইবিলাক কাণ্ড কাৰখানাক যদি জাষ্টিফাই কৰা যায় আমাৰ চৰকাৰৰ পক্ষৰ পৰা মুখ্যমন্ত্ৰী ঠিকেই অৰ্ডাৰ দিছে যে কেবিনেটক মাৰিব পাৰে স্পীকাৰ ছাৰ সেইধৰণে এইখিনিও যদি উঠাই দিয়া যায় তেতিয়া পুলিচে এই ধৰণৰ অধিকাৰ পাব যিটো অধিকাৰত স্বাভাৱিকতে জনসাধাৰণৰ হিউমেন ৰাইটছ সাংঘাতিকভাৱে খৰ্ব হ'ব আৰু সেইকাৰণে মই এই এমেণ্ডমেণ্ট উত্থাপন কৰিছোঁ তাৰ লগে লগে আৰু এটা সৰু এমেণ্ডমেণ্ট মোৰ আছে সেইটোও মই ক'ব বিচাৰিছোঁ কমিশ্যন গঠন কৰাৰ সম্পৰ্কত পুলিচ কমিশ্যন যেতিয়া গঠন কৰিব চৰকাৰে সেইটো যাতে মানে কনচাল্টেশ্যন উইথ দ্য কমিশ্যন বুলি দিছে এইটো চিলেক্টেড বাই দিব লাগে কনচাল্টেশ্যন নহয় চিলেক্টেড বাই দ্য কমিশ্যন কৰি পেলাই পুলিচ কমিশ্যন গঠন কৰিব লাগে নহ'লে এইটো স্বাভাৱিকতে চৰকাৰৰ পক্ষৰ পৰা এটা সুযোগটো থাকি যায় তাতে হস্তক্ষেপ কৰা ধন্যবাদ অখিল গগৈ যিটো জাজমেণ্টৰ উদ্ধৃতিৰে এই সংশোধনীটো অনা হৈছে
এইটো মই পঢ়ি চাইছিলোঁ আৰু আমাৰ ভৰতনৰ ডাঙৰীয়াই পঢ়ি চাইছিলে, আমি ভালকৈ পঢ়ি চাইছিলোঁ। এই জাজমেণ্টটোত ক'তো মানে তাতে ভালকৈ কমিশ্যন বনাবলৈ কৈছে আৰু পুলিচে কৰা দুষ্কাৰ্যবিলাকৰ ভালকৈহে মীমাংসা কৰিবলৈ কৈছে। কিন্তু ইয়াত যিটো, আৰু এই জাজমেণ্টটো 2006-ৰ 2006 আপোনাৰ এইটো 22 ছেপ্টেম্বৰ বোধহয়, তো তেতিয়াৰ 22 ছেপ্টেম্বৰৰ। তো এতিয়া এই সংশোধনী আনিছে এতিয়া আপোনাৰ 2021-ত, আৰু পিছফালে লগাই দিছে যে এইমতে আনিছোঁ। এইখনটো গোটেইখন পঢ়ি চালোঁ, ইয়াততো ক'তো পুলিচৰ শক্তি বৃদ্ধি কৰি মানুহৰ ক্ষমতা কমাবলৈ আৰু মানৱ অধিকাৰৰ ক্ষমতা কমাবলৈ কোৱাটো ক'তো দেখা নাই ইয়াতে, বৰং ইয়াৰ উল্টা কথাটো ইয়াত লিখা আছে। এতিয়া সেইকাৰণে মোৰ প্ৰথম প্ৰস্তাৱটো হ'ল যে যিটো ষ্টাফ চিলেকশ্যনৰ কথা কৈছে, সেইটো ক্ষেত্ৰত পোনপটীয়াকৈ আমাৰ প্ৰস্তাৱটো হ'ল যে I propose that the words in consultation with in line 3 be deleted and it be replaced by selected by to be incorporated before the commission and in transparent process be added after the commission. অৰ্থাৎ আমাৰ বাক্যটো এনেকৈ আমি কৰিব খুজিছোঁ, সেইটো হ'ল 76-ৰ subsection 3, the staff of the commission shall be placed by the state government on deputation basis selected by the commission in a transparent process. মই ভাবোঁ যে মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় এই কথাটো বিবেচনা কৰিব, নহ'লে ষ্টাফক যদি বেলেগৰ পৰা বেলেগে যদি আকৌ চিলেক্ট কৰি দিয়ে তেতিয়াহ'লে সেইটোত হয়তো এটা গণ্ডগোল আহিব পাৰে। 1 নম্বৰ। 2 নম্বৰ কথাটো হ'ল যে ইয়াৰ ছেকশ্যন 78ত ফাংচনছ অফ দি কমিশ্যন, তাত যিবিলাক কৈছে যে দ্য কমিশ্যন শ্বেল এনকুৱায়াৰ ইনটু এলিগেশ্যন অফ চিৰিয়াছ মিছকণ্ডাক্ট। একদম ডাঙৰ মিছকণ্ডাক্ট, পুলিচে যিবিলাক ডাঙৰ মিছকণ্ডাক্ট কৰিব, চিৰিয়াছ মিছকণ্ডাক্ট কৰিব, সেইবিলাকৰ এনকুৱাৰী কৰিব। এতিয়া চিৰিয়াছ মিছকণ্ডাক্ট মানে কি, তাৰ তালিকা এখন দি দিছিলে, আৰু আমাৰ এই এমেণ্ডমেণ্টত সেই চিৰিয়াছ মিছকণ্ডাক্টৰ পৰা 4টা তালিকা নাইকিয়া কৰি দিব খোজা হৈছে। চিৰিয়াছ মিছকণ্ডাক্টত কৈছিলে, কি কৈছিলে, ডেথ ইন পুলিচ কাষ্টডি, সেইটো এটা চিৰিয়াছ মিছকণ্ডাক্ট। গ্ৰেভিয়াছ হাৰ্ট as defined in section 320 of the Indian Penal Code 1860, এইটো এটা যদি পুলিচে যদি খুব বেছিকৈ মাৰপিট কৰে সেইটো এটা ডাঙৰ এটা চিৰিয়াছ মিছকণ্ডাক্ট। মলেষ্টেশ্যন, ৰেপ, পুলিচ থানাত যদি ধৰি নিয়াৰ পাছত কোনোবা মহিলাৰ বা পুৰুষৰে হওক ৰেপ হয় তেতিয়াহ'লে সেইটো এটা চিৰিয়াছ মিছকণ্ডাক্ট। এইকেইটালৈকে মানি লৈছে, তাৰ পাছৰকেইটা এতিয়া আঁতৰ কৰিব খোজা হৈছে। তো তাত কৈছে এৰেষ্ট অৰ ডিটেনশ্যন উইদাউট ডিউ প্ৰচেছ অফ ল, এইটো উঠাই দিব খোজা হৈছে, আমি থকাটো বিচাৰিছোঁ। ফ'ৰ্চফুল ডিপ্ৰাইভেশ্যন অফ পাৰ্চন অফ হিজ ৰাইটফুল অ'নাৰশ্বিপ অৰ পজেশ্যন অফ প্ৰপাৰ্টি, এইটো আমি থকাটো বিচাৰিছোঁ। ব্লেকমেইল অৰ এক্সটৰ্চন, পুলিচে দম দি যে পইচা লয়, কোনোবা হেৰিয়াক ধৰি ল'লে, একিউজক ধৰি লৈ ব্লেকমেইল কৰিলে বা এক্সটৰ্চন কৰিলে, তেতিয়াহ'লে সেইটো এটা চিৰিয়াছ মিছকণ্ডাক্ট হিচাপে ব্যৱহাৰ হ'ব লাগে। আৰু নন ৰেজিষ্টাৰ অফ FIR, FIR বহুত ক্ষেত্ৰতে দেখা যায় যে ডাঙৰ ঘটনা ঘটিছে, FIR পুলিচে কৰিব নোখোজে, বহুত জোৰ দিলেও নকৰে, সেইটোক লৈ বহুত কাহিনী গৈছে। গতিকে সেইটো এটা খুব ডাঙৰ চিৰিয়াছ মিছকণ্ডাক্ট হিচাপে এই এক্টখনত কোৱা হৈছিলে, কিন্তু এতিয়া সেইটো উঠাই ল'ব খোজা হৈছে। মই মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাব খুজিছোঁ, চৰকাৰক অনুৰোধ জনাব খুজিছোঁ, এইটো সাংঘাতিক ধৰণৰ এটা বেয়া কথা হ'ব। যি সময়ত গোটেই পৃথিৱীতে মানৱ অধিকাৰ ৰক্ষা কৰিবৰ কাৰণে নতুন নতুন আইন আহিছে, আৰু এই যিটো ভাৰ্ডিক্ট আছিলে সেই ভাৰ্ডিক্টটো, এই অৰ্ডাৰটোৰ মূল স্পিৰিটটো সেইটোৱে আছিলে, সেই সময়ত এই কথাটো কোৱাটো খুব গণ্ডগোল হৈছে। আৰু লাষ্ট, চিৰিয়াছ মিছকণ্ডাক্টৰ পিছত আৰু এটা কথা কোৱা হৈছিলে, মিছকণ্ডাক্ট। চিৰিয়াছ মিছকণ্ডাক্টৰ পিছত মিছকণ্ডাক্ট কৰিলে পুলিচৰ ওপৰত কি একশ্যন হ'ব। এতিয়া এই মিছকণ্ডাক্ট শব্দটো উঠাই দিব খোজা হৈছে, অৰ্থাৎ চিৰিয়াছ মিছকণ্ডাক্ট মানে 3টা কাম কৰিলে পুলিচৰ ওপৰত একশ্যন হ'ব। কোনটো, কি কয়, ডেথ, পুলিচৰ কাষ্টডিত যদি মানুহ মৰে, বেছিকৈ যদি মাৰপিট কৰে আৰু মলেষ্টেশ্যন বা ৰেপ কৰে তেতিয়াহ'লে একশ্যন হ'ব, বাকীবিলাকৰ ক্ষেত্ৰত একশ্যন নহ'ব। এইটো কৰিব খুজিছিলে। আগতেতো এইটো
আপোনাৰ মিসকণ্ডাক্টত অন্ততঃ কিছুমান বস্তু সোমাইছিলে এতিয়া সেই মিসকণ্ডাক্টটো আঁতৰ কৰি দিব খোজা হৈছে গতিকে মিসকণ্ডাক্টটো যদি উঠাই দিয়ে তেতিয়াহ'লে পুলিচক মানে বেয়া কামবিলাক কৰিবৰ কাৰণে এটা মানে লাইসেন্স দিয়া হ'ব ঠিক আছে ধন্যবাদ ন মোৰ আৰু এটা আছে না বহুতৰে আছে বহুতৰ থাকিলেও মই যিটো কৈছো এটা শেষ কৰিবই লাগিব নহয় হা না সময়ৰ কথা ন টাইমৰ এনেতো 2 মিনিট পৰে আপোনাৰ ভাগত কিন্তু আপোনাক মই 5 মিনিট হয়ে গ'ল নহয় চক না এমেন্ডমেন্ট আছে কাৰণে মই আপোনাক দি আছো আৰু মোৰ 1 মিনিটো নালাগে আপুনি কৈ দিয়া 1 মিনিট শেষ কৰিলোহেঁতেন মই কেনেকৈ জানো আপুনি 1 মিনিটৰ শেষ কৰিব কৰক হ'ব ধন্যবাদ ধন্যবাদ কোনে ক'ব আমাৰ ফালৰ পৰা ৰকিবুল হুছেইন ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় The Assam Police Amendment Bill 2020-21 I beg to move in subclause A and B and clause C one of the proposal bill the word omitted appearing in lines 1 and 2 shall be submitted by word retain বাকি সব কথাটো একেবাৰতে কৈ যাব মানে মোটামুটি কথাখিনি একেই কিন্তু অধ্যক্ষ মহোদয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হোম মিনিষ্টাৰ হিচাপে যিখন ষ্টেটমেণ্ট অফ অবজেক্ট এণ্ড ৰিজনছ দিছে তাত লিখিছে দ্য প্ৰপ'জ আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021 seeks to amend the relevant section of Assam Police Act 2007. 2007 Assam Police Act আমি কৰিছিলো আৰু সেই সময়ত সুপ্ৰিম কোৰ্টৰ এটা নিৰ্দেশ মৰ্মে গোটেই ভাৰতবৰ্ষতে ষ্টেট লেভেল পুলিচ একাউণ্টেবিলিটি কমিশ্যন এখন কৰিব দিছিল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেটো স্টেটমেন্ট অফ অবজেকশন এণ্ড ৰিজনছত দিছে তাতে উল্লেখ কৰিছে যে 2006 চনৰ সেপ্টেম্বৰ মাহৰ 22 তাৰিখে সুপ্ৰিম কোৰ্টৰ প্ৰকাশ সিং এণ্ড আদাৰ্ছৰ এটা জাজমেণ্টৰ ভিত্তিত যি পুলিচ একাউণ্টেবিলিটি কমিশ্যনৰ কথা কৈছিলে য'ত অসমত অসম পুলিচ এক্ট 2007 আমি কৰিছিলো তাৰ ভিত্তিত এই এমেণ্ডমেণ্টখিনি আনিছে মই গোটেইখন চালো অধ্যক্ষ মহোদয় 2006 যিখন এমেণ্ডমেণ্ট 7ত যেটো আনিছিলো আমি তাত কিন্তু কটো যেটো উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাত কটো এই সিৰিয়াছ মিসকণ্ডাক্ট সেইখিনিৰ কথাখিনি উল্লেখ নাই আৰু এই একাউণ্টেবিলিটি কমিশ্যনটো কিয় কৰা হৈছিল ভাৰতবৰ্ষত এই কাৰণে কৰা হৈছিল যে ভাৰতবৰ্ষত বিভিন্ন ক্ষেত্ৰত এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছিল যে ভাল মানুহবিলাক থানাত যাব নোৱাৰা অৱস্থা হৈছিল মহিলাবিলাকেতো গৈ এজাহাৰখন দিব নোৱাৰা অৱস্থা হৈছিল গোটেই কথাবিলাক সুপ্ৰিম কোৰ্টত চালিজাৰি চাই দেখা গ'ল যে পুলিচক একাউণ্টেবল কৰিবৰ কাৰণে এখন একাউণ্টেবিলিটি কমিশ্যন কৰিব লাগে বুলি সুপ্ৰিম কোৰ্টে ৰায় দিছিল আমি অসমে বহুত দেৰিকে কৰিছিলো কাৰণ আমাৰ অসমৰ পুলিচৰ এটা সুনাম আছে ঐতিহ্য আছে আৰু অসম পুলিচৰ 99.99% সৎ আৰু নিষ্ঠাবান 0.1%ৰ কাৰণে গোটেই বিভাগটো বদনামী হ'ব নেকি বুলি ভাবি আমি এইখন কমিটি একাউণ্টেবিলিটি কমিশ্যন কৰোঁতে আমাৰ বহুত দেৰি হৈছিল কিন্তু কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ ক্ৰমে সুপ্ৰিম কোৰ্টৰ ৰায়টোৰ ভিত্তিত আমি এখন কৰিবলৈ বাধ্য হৈছিলো এইখন কৰাৰ কিয় প্ৰয়োজন হৈছিল তেতিয়া আৰু কাক দি কৰা হৈছিল এয়া কৰা হৈছিল অধ্যক্ষ মহোদয় বহুত হট অফিচাৰ আছে আমাৰ পুলিচত আৰক্ষীক খুব অভিজ্ঞ আছে বহুত আমাৰ সমাজ জীৱনৰ লগত বিভিন্ন ক্ষেত্ৰত বিলীন হৈ থকা অৰিহণা থকা লোক আছে সেই লোকসকলৰ যাৰ ইমেজ আছে অপিনিয়ন ক্ৰিয়েট কৰিব পাৰা সেই লোকসকলক দি পেলাই আমি এখন কমিশ্যন কৰে ষ্টেট গভৰ্ণমেণ্টে সিলেক্ট কৰে আৰু তাত কি থাকে যে
একাউণ্টেবল যেতিয়া পুলিচে গৈ পেলাই আপোনাৰ সেই এজাহাৰ দিব নোৱাৰে, পুলিচক কোনোবাই ফোন এটা কৰিলে গেঙেৰি মাৰি ধৰে, কোনোবাক আপোনাৰ ডিটেইন কৰি ৰাখে, কাৰোবাক আপোনাৰ জোৰ জবৰদস্তি আপোনাৰ বিভিন্ন ক্ষেত্ৰত তেওঁলোকে অসুবিধা কৰে, ভাল মানুহবিলাক যাব নোৱাৰা এটা পৰিৱেশৰ পৰা বঞ্চিত কৰে, সেই ফিলিংছবিলাক যেতিয়া আহে ক'ত গৈ ক'ব? মই যদি OC তাত যাওঁ, মই যদি SP তাত যাওঁ, যদি মই ন্যায় নাপাওঁ ক'ত পাম? তেতিয়াই কি কৰে, সেই SP জনৰ একদম শীৰ্ষ সাধাৰণতে DGP থকা ৰিটায়াৰ্ড DGP তেনেকুৱা লোকক দিয়ে। সেই লোকসকলক যেতিয়া একাউণ্টেবিলিটি দিয়ে আৰু যেতিয়া এই ধৰণৰ নীতি নিয়ম থাকে, তেতিয়া এটা পুলিচে বাধ্যবাধকতাত আনে। মূল স্পিৰিটটো সেইটো আছিল। আৰু সেইকাৰণে এই একাউণ্টেবিলিটি কমিশ্যনখনৰ ওপৰত আপোনাৰ সাধাৰণ ৰাইজে বিশ্বাস কৰি এতিয়া গোটেই ভাৰতবৰ্ষত এটা পুলিচৰ আগতকৈ বহুখিনি ভাল হৈছে আৰু সেইটো মই ইয়াত স্বীকাৰ কৰিম। এতিয়া এই সংশোধনী মতে কি অনা গৈছে, একেখিনি কথাকে কৈছে, মই নকওঁ যে ইয়াত কৈছে যে আগতে কোনবিলাক আপোনাৰ এই আমাৰ একাউণ্টেবিলিটি কমিশ্যনৰ কোনখিনি আপোনাৰ দায়িত্বত আছিল, যে কিছুমান চিৰিয়াছ মিছকণ্ডাক্ট আৰু কিছুমান মিছকণ্ডাক্ট। কোনবিলাক মিছকণ্ডাক্ট তাৰো আপোনাৰ ডেফিনেশ্যন ইয়াত আছে। এতিয়া যিটো অমিট কৰিবলৈ গৈছে সেইটো হ'ল যে ছেকশ্যন 78-ৰ ডি এনি আদাৰ চ'ৰ্চ। আগতে আপোনাৰ এ ভিক্টিম অৰ এনি পাৰ্চন অন হিজ বিহাফ, দ্য নেশ্যনেল অৰ দ্য ষ্টেট হিউমেন ৰাইটছ কমিশ্যন, দ্য পুলিচ আৰু এনি আদাৰ চ'ৰ্চ। এতিয়া এনি আদাৰ চ'ৰ্চটো যদি আজি একাউণ্টেবিলিটি কমিশ্যনে যদি বিচাৰে তাত দিয়ে, সেইটো এতিয়া কাৰ্যকৰী নহ'ব। এতিয়া হাইকোৰ্ট সুপ্ৰিম কোৰ্টে স্বমত কেছ ল'ব পাৰে। এনি আদাৰ চ'ৰ্চ কি হ'ব পাৰে? আপোনাৰ এনি আদাৰ চ'ৰ্চ হ'ব পাৰে ক'ৰবাত আপোনাৰ বিভিন্ন পেপাৰ কাটিং থাকিব পাৰে, টিভিত বিভিন্ন নিউজ ওলাব পাৰে, কোনোবা মানুহে গৈ পেলাই তেওঁলোকক ক'ব পাৰে। থাৰ্ড পাৰ্টি যিটো চ'ৰ্চ বুলি কয়, থাৰ্ড পাৰ্টি চ'ৰ্চ অফ ইনফৰমেশ্যনটো ইয়াৰ পৰা উঠাই দিব বিচাৰিছে। মূল যিটো স্পীড, যিটো একাউণ্টেবিলিটি সুপ্ৰিম কোৰ্টৰ মূল যিটো স্পীড আছিলে, সেই স্পীডটো ইয়াৰ পৰা নাইকিয়া হৈ যাব যদি এনেধৰণেৰে। আৰু এতিয়া মিছকণ্ডাক্ট যিটো কৈছে, মিছকণ্ডাক্টটোক সম্পূৰ্ণৰূপে উঠাই দিব বিচাৰিছে। মিছকণ্ডাক্টটো আপোনাৰ সম্পূৰ্ণৰূপে উঠাই দি চিৰিয়াছ মিছকণ্ডাক্ট বুলি এটা চিৰিয়াছ মিছকণ্ডাক্টটো ৰাখিছে। আৰু চিৰিয়াছ মিছকণ্ডাক্টৰো কেইবাটাও এৰেষ্ট অফ ডিটেনশ্যন উইদাউট দ্য প্ৰচেছ অফ ল, সেইটো আগতে একাউণ্টেবিলিটিয়ে চাব পাৰিছিল, সেইটো চাব নোৱাৰা হ'ব। ফ'ৰ্চফুল deprivation of a person of his rightful ownership or possession of property, সেইখিনি এতিয়া একাউণ্টেবিলিটিৰ আওতাত নপৰিব। ব্লেকমেইল এণ্ড এক্সটৰ্চন, সেইখিনি এটা চাব নোৱাৰিব। নন ৰেজিষ্ট্ৰেশ্যন অফ ফাৰ্ষ্ট ইনফৰমেশ্যন ৰিপৰ্ট, আকৌ কৈছো মই, নন ৰেজিষ্ট্ৰেশ্যন অফ ফাৰ্ষ্ট ইনফৰমেশ্যন ৰিপৰ্ট। সুপ্ৰিম কোৰ্টৰ এটা ৰায় আছে যে আজিকালি যদি কোনোবাই ইমান সময়ৰ ভিতৰত যদি কেছটো ৰেজিষ্ট্ৰেশ্যন নকৰে, সেই অফিচাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নতুন ৰায় সুপ্ৰিম কোৰ্টে দিছে। গতিকে মই ভাবো যে এইটো সেলফ কন্ট্ৰেডিক্টৰী আৰু আপোনাৰ এইটো যিটো মূল স্পিড, সেই স্পিডটোত যথেষ্ট ব্যাঘাত হ'ব। মাননীয় আমাৰ হোম মিনিষ্টাৰ দায়িত্বত থকা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিম যে পুলিচ আমাৰ 0.1%ৰ কাৰণে গোটেই পুলিচ বিভাগটোক কোনোবাই আপোনাৰ আঙুলিয়াব। আমাৰ সৎ নিষ্ঠাবান, আমাৰ গোটেই অসম ভাৰতবৰ্ষত নাম থকা আমাৰ পুলিচৰ এই কথাটো যাতে নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখি এইকেইটা সংশোধন নানি লাগিলে এইখিনি এখন কমিটি কৰি দিয়ক, এক্সপাৰ্ট কমিটি আমাক নালাগে, লাগিলে এই কথাখিনি অকণমান চালি জাৰি চাই, তেওঁ বোধহয় ভাল ভাৱতে আহিছে, সেইখিনি যাতে আকৌ আহে। আজি যদি নানে, মই ভাবো যে এটা ভাল বাৰ্তা যাব। এই কথাখিনি মই উপস্থাপন কৰিলো অধ্যক্ষ মহোদয়। মই অধ্যক্ষ মহোদয়, আমাৰ মই দুটামান পইণ্ট অলপ থাকি গ'ল। মানে অধ্যক্ষ মহোদয়, একেই বিষয়টো সম্পৰ্কত আমাৰ প্ৰায় আটাইকেইটা দলে আমি দিয়া এমেণ্ডমেণ্টৰ স্পিৰিটটো একেই আমি যি দেখিলো। এতিয়া কথাটো হ'ল যে এই যিখন এমেণ্ডমেণ্ট বিল অনা হৈছে, এই এমেণ্ডমেণ্ট বিলটোত
যেটো দিছে যে এইটো আমাৰ পুলিচ একাউণ্টেবিলিটি কমিশনৰ তেওঁলোকৰ সাৰ্ভিসৰ ৰিলেটেড এইটো আনা হৈছে কিন্তু মেইন আমি যেটো বুজি পাইছো অধ্যক্ষ মহোদয় পুলিচ একাউণ্টেবিলিটি কমিশনৰ পাৱাৰ কাৰ্টেল কৰি পুলিচক অবাধ ক্ষমতা দিয়াৰ কাৰণে বিলটো আনা হৈছে একদম খোলা কথা এইটো পুলিচ একাউণ্টেবিলিটি কমিশনক ক্ষমতাহীন কৰি তেওঁলোকক ক্ষমতা কমাই পুলিচক অবাধ স্বাধীনতা দিব বিচৰা হৈছে এইটো আৰু ইয়াত ভয়ংকৰ কেইটামান কথা আছে মানে অধ্যক্ষ মহোদয় যে ইয়াত যদি আজি দিয়া হৈছে যে সিৰিয়াছ মিসকণ্ডাক্ট হে পুলিচ একাউণ্টেবিলিটি কমিশনে চাব মিসকণ্ডাক্ট শব্দটো উঠাই দিব বিচৰা হৈছে তাতে যদিহে এজন মানুহক মানে ডিটেনশন উইদাউট ডিউ প্ৰসেস অফ ল বেআইনীভাৱে কোনো মানুহক ধৰি আনি আবদ্ধ কৰি ৰাখিব পাৰিব বেআইনীভাৱে কাৰোবাক এৰেষ্ট কৰি ৰাখিব পাৰিব পুলিচ একাউণ্টেবিলিটি কমিশনে আৰক্ষীক জবাবদিহি কৰিব নোৱাৰে স্পিৰিটটো চাব অধ্যক্ষ মহোদয় তাৰ পিছত কোৱা হৈছে যে কাৰোবাক যদি নিজৰ মাটিৰ পৰা নিজৰ প্ৰপাৰ্টিৰ পৰা ফোৰ্সফুলি পুলিচে তেওঁক আঁতৰাই দিয়ে পুলিচে যদি জবৰদস্তি দখল কৰে এইটো পুলিচ একাউণ্টেবিলিটি কমিশনে জবাবদিহি কৰিব নোৱাৰিব কাৰোবাৰ নিজৰ প্ৰপাৰ্টিৰ পৰা আঁতৰাই দিলে এইটো মিসকণ্ডাক্ট নহব পুলিচে যদি আঁতৰাই দিয়ে মানে এইটো সিৰিয়াছ মিসকণ্ডাক্ট নহব একাউণ্টেবিলিটি কমিশনৰ ওচৰত জবাবদিহি হ'ব নালাগিব ব্লেকমেইল কৰাৰ কাহিনী মাননীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়া ইয়াত আছে 4 বছৰমান আগতে আমাৰ ধুলাত এনেকুৱা হৈছিল এগৰাকী পুলিচ অফিচাৰ আছিলে তাত কোনো মানুহে যদি আজি মাছ বিক্ৰী কৰিছে 1.5 লাখ টকাৰ কোনোবা ৰিপৰ্টাৰ থাকে ৰাতি গৈ তেওঁক উঠাই লৈ আনে কৈছে তাৰপিছত তেওঁ এটা অংক দি পেলাই যাব লাগে কোনোবা যদি আপুনি পাচলি 1 ট্ৰাক বিক্ৰী কৰিছে তাক উঠাই লৈ আনে এজন মানুহ কেৰালাৰ পৰা 5 বছৰ কেৰালাত কাম কৰি 3 লাখ টকা লৈ আনিছে তেওঁ ঘৰত এটা সৰু ঘৰ বনাব কোনোবা ৰিপৰ্ট কৰিলে ৰাতি তেওঁক ধৰি লৈ গ'ল ৰাতি পুলিচৰ জিম্মাত মৃত্যু হৈ গ'ল গোটেই ৰাইজে তাৰপিছত ৰাজপথ অৱৰোধ কৰিলে পিছদিনা গুলিয়াই আৰু এজনক হত্যা কৰিলে তাত মই গৈছিলো মাননীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু প্ৰাক্তন মন্ত্ৰী ৰিহন দৈমাৰী সাহেব তেখেতসকলেও গৈছিল পিছদিনা আমি একেলগে গৈ পাইছিলো আৰক্ষী বিষয়াজনক গ্ৰেপ্তাৰ কৰা হৈছে আজি সেই ধৰণৰ ব্লেকমেইল কৰি কোনো আৰক্ষী বিষয়াই অবাধে লুণ্ঠন কৰিব পাৰিব পুলিচ একাউণ্টেবিলিটি কমিশনে তেওঁক জবাবদিহি কৰিব নোৱাৰে গতিকে এই যে এইটোৰ উদ্দেশ্যটো হ'ল আৰু মিছিজ হ'ব অধ্যক্ষ মহোদয় এইটো পলিটিক্যালি মিছিজ হ'ব বাক স্বাধীনতা খৰ্ব হ'ব এইটো যদি এমেন্ডমেন্ট বিলটো পাছ হয় বাক স্বাধীনতা খৰ্ব হ'ব আৰক্ষীক ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰা হ'ব কোনোবাই যদি চৰকাৰক কিবা সমালোচনা কৰে বা কিবা কথা কয় চৰকাৰৰ বিৰুদ্ধে লগে লগে পুলিচে আনলফুল তেওঁক এৰেষ্ট কৰিব পাৰিব অৰ্ডাৰ এটা গ'লেই হ'ল তেওঁক ব্লেকমেইল কৰিব পাৰিব তেওঁৰ সম্পত্তিৰ পৰা ডিপ্ৰাইভ কৰিব পাৰিব পুলিচ একাউণ্টেবিলিটি কমিশনে হাতি দিব নোৱাৰে কাৰণ দিছ উইল নট বি ৰিগাৰ্ডেড এজ সিৰিয়াছ মিসকণ্ডাক্ট গতিকে অসমখন আৰক্ষী ৰাজ্য হোৱাটো আমি নিবিচাৰো অধ্যক্ষ মহোদয় আমি বিচাৰো ইয়াত গণতন্ত্ৰ সুৰক্ষিত থাকিব লাগিব আৰু আৰক্ষীয়ে যি কেইদিনমান আগতে গৰুখুটিত আপোনালোকে চালে কেনেকৈ শূন্য দূৰত্বৰ পৰা গুলি এজনক হত্যা কৰিলে আৰু যিটো পৰিমল শুক্লবৈদ্য ডাঙৰীয়া মই উদাহৰণ দিছো এনেকুৱা অজস্ৰ কাহিনী আছে যে এই পুলিচ একাউণ্টেবিলিটি কমিশনৰ এইখিনি ক্ষমতা থকাৰ পিছতো আৰক্ষীক নিয়ন্ত্ৰণ কৰিব পৰা নাই তেওঁলোকে এইবিলাক বহুতে কৰি থাকে বহুত সৎ আৰক্ষী বিষয়া আছে আমি জানো বহুতে তাৰ পিছতো ব্লেকমেইল কৰে তাৰ পিছতো এনেকৈ হিউমেন ৰাইটছ ভায়োলেট কৰে তাৰ পিছতো কণ্ট্ৰল কৰিব পৰা নাই আৰু তাৰ পিছত যদি আমি তেওঁলোকক এনেকৈ এইকেইটা সিৰিয়াছ মিসকণ্ডাক্ট নহয় বুলি যিকোনো মানুহক আনলফুলি এৰেষ্ট কৰিব ক্ষমতা দিওঁ এনেকৈ ব্লেকমেইল কৰাৰ ক্ষমতা দিওঁ একাউণ্টেবিলিটি কমিশনত জবাবদিহি নহয় এই অসমখন আৰু অসম হৈ নাথাকে এই অসমত সকলো মানুহ আৰক্ষীৰ ভয়ত আতংকিত হৈ থাকিব লাগিব গণতন্ত্ৰ হত্যা হ'ব বাক স্বাধীনতা খৰ্ব হ'ব ৰাজনৈতিক মিছিজ হ'ব গতিকে এই এমেণ্ডমেণ্ট যিটো বিল আনিছে আমি ভাবো যে আমাৰ সংশোধনী কেইটা মানি মুখ্যমন্ত্ৰী মহোদয়ে অসমক গণতন্ত্ৰ সুস্থ গণতন্ত্ৰ ৰক্ষাৰ কাৰণে সুবিধা দিয়ক এইটো অনুৰোধ জনাইছো ধন্যবাদ এলপি কিবা ক'ব খুজিছিলে মাননীয় অধ্যক্ষ মহোদয় মোক অকণমান সময় দিব লাগে মই খুব চমু সময়তে ক'ম মাননীয় মহোদয় আমাৰ যি পুলিচ ব্যৱস্থা ব্ৰিটিছৰ পৰা এইটো আমি উত্তৰাধিকাৰী সূত্ৰে পাইছোঁ সেই গতিকে যথেষ্টখিনি সামন্তযুগীয় ব্যৱস্থা আছিল তথাপিতো ৭৮ চনৰ পৰা ৮১ চনলৈকে নেশ্যনেল পুলিচ কমিশনে 8টা ৰিপৰ্ট দিছিল সেইখিনি সময়ত কিছু সংশোধন হ'ল তাৰ পৰৱৰ্তী সময়ত আমাৰ বিভিন্ন জুনিয়ৰ ৰিভিউ কমিটি আৰু সুপ্ৰিম কোৰ্টৰ ৰুলিঙৰ ভিত্তিত আৰু কিছু হ'ল তাৰপিছত দুটামান সুপ্ৰিম কোৰ্টত কেছো আহিলে যাৰ ৰুলিং আহিলে উদাহৰণস্বৰূপে PUCL ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1997ত বা তাৰ পৰৱৰ্তী সময়ত আৰ্টিকল 21ৰ ডেফিনেশ্যন লৈ যিটো আপোনাৰ ৰাইট টু লাইফ এণ্ড প্ৰপাৰ্টি এই লৈ পেলাই জানকী আমাৰ ভাৰ্চেছ ইউনিয়নৰ যিটো কেছ হ'ল আৰু শেহতীয়াকৈ
আমাৰ অসমৰ এজন প্ৰাক্তন ডিজিপি প্ৰকাশ সিং ডাঙৰীয়াই যিটো কেছ দিছিলে আৰু আজি সেই কথাটো ষ্টেটমেণ্ট অফ অবজেক্টছ এণ্ড ৰিজনছত বিশেষভাৱে আমাৰ গৃহমন্ত্ৰী মহোদয়ে উল্লেখ কৰিছে। এতিয়া এই ক্ষেত্ৰত আমি যেতিয়া আইন কৰোঁ মহোদয় ৰাইজৰ সুবিধাৰ কাৰণে আৰু সুবিধাখিনি জানিবলৈ হ'লে দুটা থাকে, এটা ফিউচাৰ পাৰ্সপেক্টিভ বা ভৱিষ্যতে কি হ'ব সেইখিনি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স বা প্লেনিঙৰ যোগেদি কৰা হয় আৰু কিছুমান কাম আমি কৰিব লাগে পূৰ্বৰ অভিজ্ঞতাৰ পৰা। সেই গতিকে দুইখিনি আমি সামঞ্জস্য ৰাখি কৰিব লাগে। এতিয়া মই এই ক্ষেত্ৰত যিকেইটা প্ৰভিজন আমাৰ ফালৰ পৰা এমেণ্ডমেণ্ট দিয়া হৈছে এইখিনি আগৰ এক্টত থকা নিচিনাকৈ বাহাল কৰাৰ উপৰিও যিটো সুপ্ৰিম কোৰ্টৰ মূল এটা অন্যতম আছিল যে নন পাৰ্টিজান ষ্টেট ছিকিউৰিটি কমিশ্যন ফৰ ষ্টেট যিটো হ'ব লাগে ডিজিপিজনক নিৰ্বাচন কৰিবলৈ, য'ত কেইজনমান নন পলিটিকেল মানুহ থাকিব, লিডাৰ অফ দি অপজিশ্যন থাকিব, সেইটো ইয়াত এমেণ্ডমেণ্ট আনিবলৈ অনুৰোধ জনাইছোঁ। দ্বিতীয়তে মহোদয় ইয়াত যিটো কোৱা হ'ল যে এনি আদাৰ চ'ৰ্চটোৰ ক্ষেত্ৰত গুৱাহাটী হাইকোৰ্টতে এটা বৰ্তমানেও কেছ চলি আছে মাটিবাৰীত চৌমতো লৈছিলে লেণ্ড গ্ৰেবিং কেছ, যিটো 2018 চন 19 চন আজি 1 নৱেম্বৰ তাৰিখেও ইয়াত দিয়া হৈছে। তাত চৰকাৰৰ ফালৰ পৰা স্বীকাৰ কৰা হৈছে যে বহু চৰকাৰী মাটি কোনোবাই জবৰদস্তি অকুপাই কৰিছে আৰু সেই কেছটোতে উল্লেখ হৈছে যে বাতৰি কাকতত চেণ্টিনেলত প্ৰকাশ হৈছিল যে আমাৰ কামৰূপ মেট্ৰ'তে বোধ কৰোঁ 800 লেণ্ড গ্ৰেবিঙৰ কেছ আহিছিল আৰু এইবিলাক আমাৰ অসমত এখন লেণ্ড গ্ৰেবিঙৰ প্ৰহিবিশ্যনৰ এক্ট আছিলে 2010 চনত, যাৰ অনুসৰি স্পেচিয়েল ট্ৰাইব্যুনেল যাব লাগে, কিন্তু প্ৰভাৱশালী ব্যক্তি আৰু পুলিচৰ বাবে তাৰ আধা কেছ থানাতে সেটেল হৈছে, যাৰ ফলত বহুত দুখীয়া মানুহে ন্যায় পোৱা নাই বুলি এই কেছটো আহিছে। সেই গতিকে মহোদয় এই কথাটো অতি গুৰুত্বপূৰ্ণ। ঠিক তেনেকৈ এৰেষ্ট অৰ ডিটেনশ্যন উইদাউট ডিউ প্ৰচেছ অফ ল, যিটো আমাৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনেও অসমলৈ আহিছিল, এতিয়া আহি গ'ল, আকৌ 2018 চনত আহিছিল, তেওঁলোকে ডিটেনশ্যন কেম্পবিলাক গৈছিল, তাত তেওঁলোকৰ ৰিপৰ্টত সেই কথাটো উল্লেখ আছে। ঠিক তেনেকৈ যেতিয়া বহু ক্ষেত্ৰত মহিলা পুলিচ নোযোৱাকৈ মহিলাসকলক গ্ৰেপ্তাৰ কৰিবলৈ যায়, সেই ক্ষেত্ৰত আমাৰ গুৱাহাটী হাইকোৰ্টত হৈছে, বন্দী প্ৰত্যক্ষীকৰণৰ বাবে হৈছে, যিহেতু উইদাউট ইনফৰমেশ্যন বা এৰেষ্ট অৰ ডিটেনশ্যন উইদাউট প্ৰচেছ অফ ল। সেই গতিকে এই কথাবিলাক আমাৰ পূৰ্বৰ অভিজ্ঞতা। ঠিক তেনেকৈ এই যিটো মই প্ৰথম মাটিৰ কথাই কৈ আছিলোঁ, ফ'ৰ্চফুল ডিপ্ৰাইভেশ্যন অফ এ পাৰ্চন অফ হিজ ৰাইটফুল অ'নাৰশ্বিপ অফ পজেশ্যন অফ প্ৰপাৰ্টি, এই ক্ষেত্ৰত অসমৰ ডিজিপি লেভেলৰ এজন বিষয়াৰ বিৰুদ্ধে 2019 চনত CBI এটা কেছ ৰুজু কৰিছে। সেই গতিকে আমি পূৰ্বৰ অভিজ্ঞতাও চাব লাগিব যে পুলিচৰ ক্ষেত্ৰত এইখিনি ইমান কৰা যাবনে নাযায়। আজি প্ৰতিদিনৰ মিলন মহন্ত নামৰ এজন ৰিপৰ্টাৰক তেওঁ মাটিবাৰী এনেকুৱা ধৰণৰ কথা কোৱাৰ বাবে ৰাজহুৱাকৈ বিভিন্ন শাস্তি দিয়া হৈছিল, যিটো তেতিয়া সেইসকলে কৈছিল আমি পুলিচক ভয় নকৰোঁ। আৰু যদি এই প্ৰভিজনটো উঠি যায় আৰু কি হ'ব সেইখিনিও চাব লাগিব। ঠিক তেনেকৈ নন ৰেজিষ্ট্ৰেশ্যন অফ FIR ৰিপৰ্ট বা এই গোটেইবিলাক আজি যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে ইয়াতে বহুত আমাৰ যিটো আৰ্টিকল 22 বা 21 এইবিলাকৰ ভায়োলেশ্যনৰ কথাও আছে। আৰু ঠিক তেনেকৈ চেপ্টাৰ 5ত আছিলে ছেকশ্যন 41 অফ CRPC কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰত যে কিয় মানে ইণ্টাৰপ্ৰিটেশ্যন দিব লাগে, সেই গতিকে মানে কিয় ব্যাখ্যা কৰিব লাগে, কিয় ধৰা হৈছে, এই গোটেইখিনি খুব বিতংকৈ আছে, মই ইমানখিনি সময় নলওঁ। আৰু তেনেকৈ অসমৰ এতিয়া খুব শেহতীয়াকৈ আমি সকলোৱে ডিমাণ্ড কৰিব বিচাৰিছিলোঁ, বিধানসভাত মই এটা প্ৰস্তাৱো আনিছিলোঁ, আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট, যিখন পূৰ্বৰ চৰকাৰে কৈছিলে যে ইয়াত কিছু সংশোধনী লাগে যাতে এইখন সহজ কৰিব পৰা যায়। ইতিমধ্যে নাগালেণ্ডৰ চৰকাৰে তাত চৰকাৰী প্ৰস্তাৱ লৈছে ইয়াক আঁতৰাই দিবলৈ। সেই ক্ষেত্ৰতো বহুখিনি কথা থাকে যিখিনি বন্দুকী বা মানে পুলিচৰ ইমান হেৰিখিনি পাৱাৰটো বেছি দিয়া হৈছে, সেইখিনি কমাব লাগে বুলি প্ৰাক্তন গৃহমন্ত্ৰী P. চিদাম্বৰম ডাঙৰীয়াই বৰ্তমানৰ কেন্দ্ৰীয় চৰকাৰৰ ওচৰত প্ৰস্তাৱ দাখিল কৰিছে। গতিকে এই গোটেইখিনি চাই মহোদয় মই ভাবোঁ যে এই প্ৰভিজনখিনি বাহাল ৰখাৰ বাবে ব্যৱস্থা কৰিব লাগে। সেই গতিকে আমি এমেণ্ডমেণ্ট আনিছোঁ। শেহতীয়াকৈ আমাৰ অসমৰ চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনাৰেও পুলিচক ডাইৰেকশ্যন দিছে কিমান মাটিবাৰী কেছ আছে সেইখিনি জনাব লাগে, যিহেতু জনোৱা হোৱা নাই। সেই গতিকে এই গোটেইখিনি চাই পুলিচৰ যাতে যিটো কয় জনহিতাৰ্থে জনসেৱাৰ্থে সেইটো প্ৰকৃতপক্ষে হয় আৰু তেখেতসকলক এনেকুৱা ধৰণৰ ব্ৰিটিছৰ নিচিনা ৰুল অফ লৰ বাহিৰৰ পাৱাৰ যিখিনি দিয়াৰ কথা, এইখিনিত শেহতীয়াকৈ খালি কিছুদিন পূৰ্বে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে কৈছিলে কল্যাণ সিং ডাঙৰীয়াই যে মোক ধামাকা লাগে, আপোনালোকে একশ্যন ল'ব লাগিব, মই আপোনালোকৰ পিছত আছোঁ। ঠিক তেনেকৈ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও কিছুদিন আগত তেনেকুৱা এটা কথা কৈছিল যে এটা পেটাৰ্ণ হ'ব লাগে। এনেকুৱা ধৰণৰ কথাবিলাকে এক্সট্ৰা জুডিচিয়েল কিছুমান ক্ষমতাৰ কথা কয়, সেইখিনি আমি বিৰোধিতা কৰিব লাগিব। আমি সংসদীয় ব্যৱস্থাত আইনমতে চলিব লাগিব, ৰুল অফ ল হ'ব লাগিব। সেই গতিকে যিখিনি আইনৰ বিৰুদ্ধে আছে সেইখিনি পুনৰ বিবেচনা কৰি এই প্ৰস্তাৱখিনি প্ৰত্যাহাৰ কৰিবলৈ আমি এমেণ্ডমেণ্ট আনিছোঁ। আশা কৰোঁ চৰকাৰে গ্ৰহণ কৰিব।
ধন্যবাদ মই এতিয়া 2 মিনিট এই এক সংশোধনীৰ মিনিট ওপৰত ক'ব আমাৰ দুইটালৈকে লাঞ্চ ব্ৰেক আছিল তো আমি এইটো এক্সটেন্ড কৰি দিছো কন্টিনিউ কৰিম ঠিক আছে মই আপুনি কি ক'ব খুজিছে এই সংশোধনীৰ ওপৰতে ক'ব খুজিছো এই সংশোধনীৰ ওপৰত স্পেচিফিক এটা দুইটা আপুনি প্ৰশ্ন কৰক কিন্তু আপুনি ভাষণ নামাৰিব আৰু স্যাৰ স্পেচিফিক পইণ্ট এই চৰকাৰৰ কৃপাত মই 2 মাহ 5 দিন জেলত থাকিলো মোৰ প্ৰত্যক্ষ অভিজ্ঞতা এটা ক'ব কৈছো 2-3টা মান স্যাৰ তাত এই যে এনকাউন্টাৰ এনেকুৱা কেইবাজনো কাৰাবাসীক মই লগ পাইছিলো তাৰে এজন মই নাম নকওঁ এতিয়া তেওঁ অলৰেডি পুলিচ একাউণ্টেবিলিটি কমিশ্যনত কমপ্লেইন দিছে এনেকুৱা বহু কেইজনৰ ভাষ্য মই শুনিছিলো মোৰ সৌভাগ্য হৈছিল জেলত থাকোতে তেওঁ পুলিচৰ গাড়ীৰ পৰা নামি পুলিচে কৈছে তই দৌৰ তেওঁ দৌৰা নাই পুলিচৰ ভৰিত পৰিছে তাৰপিছত তেওঁ গঠা মাৰি খেদিব খুজিছে তথাপি যোৱা নাই তেতিয়া একদম ওচৰৰ পৰা গুলি আহিছে ইয়াৰ পৰা গুলি গৈ এইটো ভৰিত লাগিছে দিছ ইজ দ্য কণ্ডিশ্যন মই জাষ্ট এটা এক্সাম্পল দিলো এনকাউণ্টাৰ নামত এনেকুৱা পুলিচ এক্সিছ আৰক্ষীৰ আতিশায্য চলি আছে গতিকে স্যাৰ এই সংশোধনীখিনি আনিলে পুলিচৰ আৰু কিমান বৰ্বৰভাৱে এই কামবোৰ চলাব আমি এখন মংগলকামী ৰাষ্ট্ৰৰ নাগৰিক গতিকে মই ইয়াজে হল ক'ব কৈছো এই সংশোধনীখিনি যাতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে গ্ৰহণ কৰি লয় তেখেতক ইতিহাসে মনত ৰাখিব আদাৰৱাইজ এই আতিশায্য মানুহৰ মানে অভিশাপ হ'ব আমাৰ সকলোৰে ওপৰত পৰিব ঠিক আছে আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় মই সদনৰ সকলোৰে বক্তব্য শুনিছো আৰু কিবা কাৰণত আমি যেটো ইন্টেনশন লৈ এই বিলখন আনিছো আৰু সন্মানীয় সদস্যসকলে যিখিনি কথা কৈছে মই বহুত বেছি পাৰ্থক্য দেখা নাই সমস্যাটো হ'ল যে আমি যদি সুপ্ৰিম কোৰ্টৰ যেটো প্ৰকাশ সিং কেছ আছিলে এইটো হ'ল আমাৰ সুপ্ৰিম কোৰ্ট কেसेस 2006-8 SCC Justice Y.K. Sabharwal Chief Justice C.K. Thakkar and P.K. Balasubramaniam এই তিনিজনীয়া বেঞ্চৰ নিৰ্দেশ মতে পুলিচ একাউণ্টেবিলিটি কমিশ্যন এটা গঠন কৰা হৈছিল ইয়াত পুলিচৰ যেটো কমপ্লেইন অথৰিটি ইয়াত দুটা লেয়াৰ কৰা হৈছিল এটা ষ্টেট কমিশ্যন এটা ডিস্ট্ৰিক্ট কমিশ্যন আৰু যেতিয়া আমি ইয়াত কেছখিনি ইয়াত কোনোবাই কৈছে যে আমি জাজমেন্টটো পঢ়িছিলো এই জাজমেন্টত যদি আমি চাওঁ তাত ক্লিয়াৰলি লিখা আছে দ্য পেনেল মে ইনক্লুড মই গোটেই লাইন কেইটা পঢ়ি দিছো যাতে কোনো কনফিউজন নাথাকে দেয়াৰ শিল বি এ পুলিচ কমপ্লেইনেন্ট অথৰিটি এট দ্য ডিস্ট্ৰিক্ট লেভেল টু লুক ইনটু দ্য কমপ্লেইন্টছ এগেইনষ্ট দ্য পুলিচ অফিচাৰ of and up to the rank of Deputy Superintendent of Police. Similarly, there should be another police complaint authority in the state level to look into the complaints against the officer to the rank of SP and above. Tamane Supreme Court clear kori disile je Police Accountability Commissioner State Commissioner role hobo SP and above. Aru districtor kam hobo up to the DSP level. আমাৰ এখন আমি এমেন্ডমেন্ট এনেকে কৰিলো বনালো যে ওসিকো স্টেট কমিশনে মাতে কিন্তু ডিভিজন অফ পাৱাৰ টু একদম ডিফাইন কৰি দিছিল যাতে এক্সপিডিচিয়াছলি কেছবোৰ হিয়াৰিং হ'ব পাৰে ডিস্ট্ৰিক্টে কি কৰিব ষ্টেটে কি কৰিব অসমত ফৰ সাম হিষ্টৰিকেল ৰিজন আমি ডিস্ট্ৰিক্ট একাউণ্টেবিলিটি কমিশনখন এক্টিভেট নকৰি গোটেইখিনি পাৱাৰ ষ্টেট কমিশনটোক দি দিলো তাৰপিছত সুপ্ৰিম কোৰ্টে কৈছে কি the district level authority may be headed by a retired district judge while the state level authority may be headed by a retired judge of a high court supreme court the head of the state level complaint authority shall be chosen by the state government out of a panel of names proposed by chief justice the head of the district complainant authority may also be chosen out of the panel names proposed by the Chief Justice or a judge of a High Court nominated by him. This volume of complaint in different state district and there shall be selected by the state government from a panel prepared from the State Human Rights Commission, Lok Ayukta, State Public Service Commission.
The panel may include members of amongst the retired civil servant, police officer and officer from any other department and from the civil society. They would work whole time for the authority and would have to suitably remunerated for the service rendered them by. The authority may also need the service of regular staff to conduct the field inquiry. So Supreme Court কৈছিল যে রেগুলার স্টাফ যাব লাগিব, not by contractual. আমাৰ ইয়াতে এক্টত লিখি থলে যে স্পেক can appoint people on contract basis. So এটো কোনোবাই ডাইৰেক্টলি কব তাত কৈ দিছে যে the police for the purpose the authority may also need the service of regular staff to conduct field inquiries. For this purpose, they may utilize service of the retired investigator from CID, Intelligence, Vigilance or any other organization. The state level complainant authority would take organization cognizant. Next page at Mahim. এতিয়া আমি ইয়াত কি কৰিছো যে staff to select কৰিব commission in consultation. সাধাৰণতে APSC to লিখা থাকে in consultation with state কৰিব, কিন্তু আমি প্যানেল দিও, প্যানেলৰ পৰা যাক তেওঁলোকে সিলেক্ট কৰিব। সেই কাৰণে ইয়াত এমেন্ডমেন্টটো কৰা হৈছে যে ভাল অফিচাৰ বিলাকৰ আমি প্যানেল দি দিম, তেওঁলোকে যাকে চুজ কৰে। সেই কাৰণে এইটো এমেন্ডমেন্টত একো কৰিবলগীয়া একো বিশেষ একো নাই। সেকেন্ড যদি আপোনালোকে চাই যে এনি আদাৰ সোর্স, প্ৰথম পইণ্টটোৱে যদি চাই তাত লিখা আছে এ ভিকটিম অর এনি পার্সন অন হিজ বিহাফ, অর্থাৎ এইটোত আছেই যে এনি আদাৰ সোর্স বুলি কোৱাৰ লগে লগে কিছুমান সো-কল মানুহে নাম নোহোৱা কমপ্লেইন দিয়ে। ইয়াত আমি কৈছো এক নম্বৰটো আমি চোৱা নাই, তাত কৈছে যে ভিকটিম অর এনি আদাৰ পার্সন অন হিজ বিহাফ। তাৰমানে আজি যদি তেজপুৰত এটা কোনোবা এজন মানুহক পুলিচে হেৰেছ কৰিছে অন হিজ বিহাফ, আমি ইয়াৰ মানুহ এজনেও দিব পাৰিম। কিন্তু এনি আদাৰ সোর্স বুলি কোৱাৰ লগে লগে আননেম চিঠি বিলাক গৈ থাকে আৰু CVCও আমাক কৈছে যে আননেম আনএড্ৰেছ থকা মানুহৰ চিঠি পত্ৰ কমপ্লেইন কগনাইজেন্সত ল'ব নালাগে। গতিকে প্ৰথমটো আমি এমেন্ড কৰা নাই, এজিটি আমি থৈ দিছো যে এ ভিকটিম অর এনি পার্সন অন হিজ বিহাফ। কেতিয়াবা ভিকটিম বিলাক অশিক্ষিত হ'ব পাৰে, কথা ক'ব নোৱাৰে, সো উই হ্যাভ নট ডিস্টার্ব, উই অনলি ডিলিটেড এনি আদার সোর্স। কারণ এইটো হল স্পেসিফিক কমপ্লেইন, থানাত মোক মাৰিছে, থানাত মোক মলেষ্টেড কৰিছে, থানাত মোক ৰেপ কৰিছে, ইয়াত আৰু এনি আদাৰ সোর্সৰ পৰা চিঠি আহিব নালাগে। আইদাৰ ভিকটিম অর এনি মানৱ অধিকাৰ সংগঠন অন হিজ বিহাফ or anybody on his behalf. আমি এইটো লিখা নাই যে রিলেটিভ হ'ব লাগিব, কেতিয়াবা রিলেটিভেও ভয়ত নকৰিব পাৰে। সো ক্লজ 8 আছে যে এনি পার্সন অন হিজ বিহাফ। সেই কাৰণে মই ভাবো যে ইয়াত আপত্তি কৰিবলগীয়া একো নাই। এতিয়া হক সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ, এইটো মই যেটো পুলিচ কমপ্লেইনেন্ট অথৰিটি বুলি যেটো সুপ্ৰিম কোৰ্টে কৈছে তাত লিখিছে the state level complainant authority would take cognizance of only, what is of only allegation of serious misconduct by the police personnel which should include incident involving death, grievous hurt and rape in the police custody. ইয়াত কিন্তু molestation নাই, attempt to rape নাই। আমি কিন্তু ইয়াত এক্সপান্ড কৰি ৰাখিছো যে যদিও সুপ্ৰিম কোৰ্টে অনলি ৰেপ কৈছে, স্টেট লেভেল কমিশনক আমি পাৱাৰ দিব গৈ আছো কি ডেথ, গ্ৰিভিয়াছ হাৰ্ট, ৰেপ, লগত আমি দুটা এড কৰি দিলো যে মলেষ্টেশ্যন এণ্ড এটেম্পট টু ৰেপ এগেইনষ্ট ওমেন এনি ক্ৰাইম আমি ইনক্লুড কৰিলো। নেক্সট সুপ্ৰিম কোৰ্টে ক'লে that the district level complainant authority would, apart from the above cases, may also inquire allegation of extortion, land, house grabbing or any incident involving serious abuse of authority. The recommendation of the complaint authority both at the district state level for any action, departmental or criminal action against the delinquent officer shall be binding on the authority concerned. নহয়, ডিস্ট্রিক্ট লেভেলত আমি উঠোৱা নাই,
নাই আপুনি পঢ়ক এতিয়া আমি কৰিছো কি ষ্টেট লেভেল কমিটিখনক সিৰিয়াছ মিসকণ্ডাক্ট আৰু মিসকণ্ডাক্ট দুইটা দি থোৱা আছে এতিয়া আমি সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ মতে ডিস্ট্ৰিক্ট কমিটিখনক দিলো আমি মিসকণ্ডাক্ট যেটো অলৰেডি আছে আমি সেই সেকশনটো এমেন্ড কৰাই নাই পুলিচ এক্টত আছে দ্যাট ইজ অলৰেডি देयर সেকশন কিমান আছে জানো চাইলক আপোনালোকে মেইন পেন এণ্ড একখন চাওক সেকশনটো তাত এজিটিস আছে উই হ্যাভ নট টাচ ইয়েস সেইখনতে আছে সেকশন 85 85ত ডিস্ট্রিক্ট লেভেল কমিশন খনত যিখিনি সুপ্রিম কোর্টে পাওয়ার দিব কৈছিল সেইখন আছে এন্ড উই হ্যাভ নট টাচ সেকশন 85ত আপোনালোকে পঢ়িব in subsection 1 in clause b after proviso the following explanation shall be added ami amendment to anisu misconduct in this contact shall be mean by any willful breach or negligence by a police officer of any law rule regulation applicable to any police which adversely affect the rights of any member of public e gutai kheni yat ase aru original ekkhon ami tatse kora nai khali prothom ekkhon korute ami bhul korisilu ডিস্ট্রিক্ট লেভেলৰ গুটে পাৱাৰ খিনি ষ্টেট লেভেলত দি ৰাখিছিলো তাৰ ফলত অসমত ডিস্ট্রিক্ট লেভেল কমিশন বিলাক এক্টিভেট হোৱা নাই তেওঁলোকে কয় ডিস্ট্ৰিক্টৰ ওচিৰ পাৱাৰো ষ্টেটত আছে ডিস্ট্রিক্ট লেভেল কমিশনৰ পাৱাৰ খিনিও ষ্টেটত আছে আৰু একেখিনি পাৱাৰ আকৌ ডিস্ট্রিক্ট লেভেলত দি থৈ দিছে গতিকে উই আৰ এক্টিং এজ পাৰ অৰ্ডাৰ অফ দা সুপ্ৰিম কোৰ্ট আপোনালোকে এখন যদি 85 পৰে ফাংচন অফ দা ডিস্ট্রিক্ট একাউন্টেবিলিটি অথৰিটি The District Accountability Authority may perform the following function. Forward the complaint of serious misconduct received directly by it to the commission. Tamne serious misconduct pale state ot pothai dibo. Forward the further action of the complaint of misconduct received directly to the district provided a gutei khini misconduct khini gutei yat hunmai ase. Aru serious misconduct khini gusi gol state ot. Aru ei division of powers to as per the Prakash Singh case in the Supreme Court. গতিকে যিখিনি ইয়াত চাৰিটা ইয়াত নাছিলেই মই আপোনাক কপিটো পঠাই দিছো ইয়াতে আপুনি পঢ়িলক এই চাৰিটা ইয়াত তিনটা দিছিল আমি বঢ়াইহে দিলো সুপ্ৰিম কোৰ্টে দিছিলে ষ্টেটক দিছিলে অকল স্টেট লেভেল কমিশনক দিছিলে ডেথ গ্ৰিভিয়াছ হাৰ্ট এণ্ড ৰেপ ইন পুলিচ কাষ্টডি তাকো পুলিচ কাষ্টডিত হলেহে আমিতো ইয়াত বঢ়াই দিলো যে এনি পুলিচে যদি কাবাৰ ঘৰত গৈ মাৰি থৈ আহে কাবাক ৰেপু কৰে সুপ্ৰিম কোৰ্ট হেজ লিমিটেড ভেৰি লিমিটেড পাৱাৰ দিছিল আগৰ এক্টত দিছিলে আৰু আগৰ এক্টত ষ্টেট লেভেল কমিশনক গুটেইখিনি জাপি দিছিলে মেকিং ডিস্ট্রিক্ট লেভেল কমিশন ইনএক্টিভ হে কাটি দিয়া নাই হেকেটা ডিস্ট্রিক্ট লেভেল কমিশনত থাকি গল ডিস্ট্রিক্ট লেভেলত থাকি যাব ডিস্ট্রিক্ট লেভেলত বস্তুখিনি থাকি গল ডিস্ট্রিক্ট লেভেলত আমি টাচ কৰা নাই হা হেকানে ডিস্ট্রিক্ট মানে ডিস্ট্রিক্ট লেভেলত আগতে আছিল কি নন ৰেজিষ্টাৰ অফ এফআইআৰ লৈকে মই আহিম পিছত আগত আছিল কি ডিস্ট্রিক্টতো পাৱাৰটো দি ৰাখিছিল ষ্টেটতো পাৱাৰ দি ৰাখিছিল উইদিন এটা বস্তু কৰিলে ভাল আছিলে যে উইদিন 30 days বা 15 days যে ডিস্ট্রিক্ট লেভেল কমিটিয়ে যদি অ্যাকশন নলয় তেনেহলে স্টেট লেভেল কমিটি সেইটো দ্যাট ক্যান বি কনসিডার্ড মানে সেকশন 506 ত আসলে যেটো ক্রিমিনাল ইন্টিমিডেশন হেতু সিরিয়াস ক্রাইম এতিয়া ব্ল্যাকমেইল বা এক্সট্ৰশনটো তেনেকুৱাই কথাটো মই আপোনাক কৈ দিছো গতিকে এটো যদি উই আৰ এক্টিং এজ পাৰ দা সুপ্ৰিম কোৰ্টে কৈছে The district level complainant authority would, apart from the above cases, may also inquire allegation district level কিন্তু ষ্টেটৰ খিনিও ইনকুৱাৰি কৰিব পাৰে ইয়াত ডিস্ট্ৰিক্টৰ পাৱাৰটো বেছি extortion, land, house graving or any incident involving serious abuse of authority. It is a very wide power. Anything serious abuse of authority. অহা বিধানসভাত আমি ডিস্ট্রিক্ট লেভেল কমিশন এক্টিভেট কৰাৰ কাৰণে আহিম কাৰণ আমাৰ এতিয়ালৈকে প্ৰবলেম হৈ আছিল কি আমাৰ এতিয়ালৈকে ডিস্ট্রিক্ট লেভেল নাই গুজৰাটত আকৌ ডিস্ট্রিক্ট লেভেল কমিশনত অনাৰেবল এমএলএ সকলো মেম্বাৰ দুজনকৈ এমএলএ ডিস্ট্রিক্টৰ পুলিচৰ ওপৰত মেম্বাৰ যাতে পুলিচৰ ওপৰত লেজিসলেটিভ কন্ট্ৰোলটো থাকিব পাৰে আমাৰ এই এখন বনাওতে আমি সেই পাৰ্ট বিলাক চোৱা নাছিলো সেইকাৰণে এইবাৰ আমি কৰিলো কি
যে ষ্টেটক যিখিনি সুপ্ৰিম কোৰ্টে পাৱাৰ দিছে সুপ্ৰিম কোৰ্টে কৈছে যে ডিএছপি লৈকে ডিষ্ট্ৰিক্টত চাব আমি কিন্তু ষ্টিল যদি গ্ৰিভিয়াছ হাৰ্ট হয় ৰেপ হয় মলেষ্টেশ্যন হয় পুলিচ ষ্টেচনত হলে ওচি হলেও আমি ষ্টেটত ৰাখিছো কিন্তু সুপ্ৰিম কোৰ্টে কৈছিলে যে এছপিৰ ওপৰতহে ষ্টেটত ৰাখিবা এছপিৰ তলৰখিনি ডিষ্ট্ৰিক্টত দিবা গতিকে আজি আমি কৰিছো কি যে ষ্টেট লেভেলটো ডিফাইন কৰি লৈছো যাতে অসমত আমি ডিষ্ট্ৰিক্ট লেভেল কমিশ্যন বিলাক এক্টিভেট কৰিব পাৰো নহলে কেতিয়াবা আমি কন্টেম্প অফ কোৰ্টত পৰিম সেইকাৰণে আজি দিছ ইজ এ ফাৰ্ষ্ট ষ্টেপ যে উই আৰ মেকিং ষ্টেট লেভেল কমিশ্যন কমপ্লিটলি হাৰমনিয়াছ টু দা প্ৰকাশ সিং কেছ মেবি দুটা লাইন বেছি দিলো এটা হল মলেষ্টেশ্যন এণ্ড attempt to rape আৰু প্ৰকাশ সিং কেছত কৈছে এছপি এণ্ড এবভ আমি অল কাইণ্ড অফ পুলিচ ইন কেছ অফ ৰেপ গ্ৰিভিয়াছ হাৰ্ট আৰু ডেথ আমি দিলো ষ্টেটে কোৱাত কৰি সুপ্ৰিম কোৰ্টে কোৱাতকৈ ষ্টেটক আমি অলপ বেছি দিলো এতিয়া নেক্সট ষ্টেজত আমি এমেণ্ডমেণ্ট আনিম মই অলৰেডি কমিটি বনাই দিছো হাউ টু এক্টিভেট দ্য ডিষ্ট্ৰিক্ট লেভেল কমিশ্যন কাৰণ ডিষ্ট্ৰিক্ট লেভেল কমিশ্যন কেইখনৰ কাৰণে মই ইণ্ডিয়াৰ গোটেই কেইখন ষ্টেটৰ আইনখিনি চাব দিছো আমাৰো আছে ফৰ্মেটত ডিষ্ট্ৰিক্ট লেভেল কমিশ্যন অলৰেডি আছে কিন্তু আৰু এবাৰ ৰিলুক কৰি ডিষ্ট্ৰিক্ট লেভেল কমিশ্যনখিনিৰ ওপৰতো আমি এমেণ্ডমেণ্ট আনিম খালি মই অনেষ্টলি ক'ব খুজিছো এটা পাৱাৰ ইয়াত আমি দুইটা জেগাতে দিয়া নাই নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰ নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰটো আমি কিয় দিয়া নাই CRPC তাৰ পাৱাৰ অলৰেডি দিয়াই আছে যে নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰ হলে আমি কোত যাব লাগে যাতে CRPC আৰু আমাৰ এখন কনফ্লিক্ট নহয় সেইকাৰণে নন ৰেজিষ্ট্ৰেশ্যন অফ পাৱাৰটো আমি কাটি দিছো আই মে বি অনেষ্ট টু দা হাউস ইয়াত কোনো লুকাবলৈ অৰ্ডাৰটোত আছে নে নাই অৰ্ডাৰটো সুপ্ৰিম কোৰ্টত নাই সুপ্ৰিম কোৰ্টৰ দুইটা অৰ্ডাৰতে নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰ নাই এই এখন ড্ৰাফট কৰোঁতে মই জানিছিলো তেতিয়া সেইটো সময়ত অলপ পৰিৱেশটো এনেকুৱা আছিল যিসকলে ড্ৰাফট কৰিছিল তেওঁলোকে অলপমান হাভি হৈ গ'ল হৈ পেলাই নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰটো দি দিলে এতিয়া কাৰ্যক্ষেত্ৰত কি হৈছে যিকোনো জাগাৰ পৰাই মানুহে পুলিচ একাউণ্টেবিলিটি কমিশ্যনক কমপ্লেইন দিয়ে উকিল কিছুমান লিগেল নলেজ থকা মানুহ কিছুমানে পুলিচ থানাৰ বাহিৰত কাম কৰে কোৰ্টত নকৰে তেওঁলোকে পুলিচ থানাৰ বাহিৰত এজাহাৰ ৰাইটিংকাৰী হৈছে যিকোনো সেকশন ধৰি দিয়ে থানাই নধৰিলে স্পেকত আহি যায় আৰু তাৰ ফলত অসমত আপোনালোকে এছডিজি ৰিপৰ্টত দেখিছে ৰেপ এটাও নাই খালি এটেম্প টু ৰেপৰ কেছ মাৰ্ডাৰ এটাও নাই এটেম্প টু মাৰ্ডাৰ কেছ তাৰ ফলত আমাৰ যিটো এছডিজি ৰিপৰ্ট আছে তাতে আমি ডিফেম হৈ আছো যে খালি এটেম্প এবাৰ যোৰহাটত মই সুধিছো যে যোৰহাট চহৰখনত এটাও ৰেপ নাই কিন্তু এটেম্প টু ৰেপ কেনেকৈ ইমান এটেম্প টু ৰেপ হলে কোনবা এটাতো সাকসেস হ'ব লাগিছিল যদিও আমি নিবিচাৰো এই গোটেইবিলাক পিছত মই গম পালো থানাৰ বাহিৰৰ এজাহাৰ ৰাইটিংকাৰী বিলাকে এই সেকশন বিলাক ধৰি দিয়ে বহুতৰ বিয়া ভাঙি গৈছে তেওঁলোকে কি কৰে গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া লাগিছে থানাত গৈছে ইয়ালোকে কি কৰে এজাহাৰ ৰাইটিংকাৰী বিলাকে ঘৈণীয়েকৰ ওপৰতে গিৰিয়েকে ৰেপ কৰা অমুক কৰা জাহা তাহা সেকশন লিখি দিয়ে স্পেকৰ ভয়ত ওচিয়ে ৰেজিষ্টাৰ কৰি লয় পিছত কোৰ্টৰ পৰা কাগজ আহিব আৰম্ভ কৰে যিখন বিয়া মিলোৱাৰ সম্ভাৱনা আছিল যিখন বিয়া সাৰ্ভাইভ কৰিলেতেন সেই বিয়াখনো ভাঙি যায় সেইকাৰণে আমি কৰিছো কি যে নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰ লোকেল কোৰ্ট হেজ জুৰিডিকশ্যন যে কোনোবা যদি এফআইআৰ পুলিচে কৰা নাই কোৰ্টত জনাই দিলে লগে লগে কোৰ্টে ক'ব ৰেজিষ্টাৰ এফআইআৰ দ্যাট পাৱাৰ ইজ অলৰেডি দেয়াৰ ইন দ্য CRPC so basically through this amendment today we have harmonious the things যিটো 2008ত আমি কৰিব পৰা নাছিলো যে ষ্টেট লেভেল কমিশ্যনে এইখিনি চাব ডিষ্ট্ৰিক্ট লেভেল কমিশ্যনে এইখিনি চাব but let me be honest to all of you that FIR power non registration of FIR হলে সেইটো যেটো CRPC power লিখা আছে এই স্পেকৰ আউটাৰ পৰা সেই পাৱাৰটো আমি বাহিৰ কৰিছো আৰু বাকি ৰেগুলাৰ ষ্টাফ দিয়া এনি আদাৰ সোৰ্সৰ জাগাত এনি আদাৰ পাৰসন হৈ আছে কোনো অসুবিধা নাই বাকিখিনি কসমেটিক চেঞ্জেস গতিকে আমাৰ কোনো উদ্দেশ্য নাই আমি we are following both letter and spirit of the Prakash Singh judgment ধন্যবাদ এতিয়া মাননীয় সদস্য শ্ৰী অখিল গগৈ আৰু মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া
আপোনালোকৰ 2 নং দফাত যিটো সংশোধনী প্ৰস্তাৱ সেয়া প্ৰত্যাহাৰ কৰিব। স্পিকাৰ ছাৰ, মুখ্যমন্ত্ৰীৰ বাক্যাৰ পিছত যেহেতু ডিষ্ট্ৰিক্ট লেভেলত কমিটি হ'ব আৰু ডিষ্ট্ৰিক্ট লেভেলত যদি 78ৰ যিকেইটা জব কৰিবলৈ বিচাৰিছিল সেইকেইটা যদি তাতে ইনক্লুড হৈ যায়, একচেপ্ট নন ৰেজিষ্ট্ৰেশ্যন অফ ফাৰ্ষ্ট ইনফৰমেশ্যন ৰিপৰ্ট, এইটো কোৰ্টলৈকে যাব পৰা বিষয়, সেইটো আমি জানো, কোৰ্টলৈকে গৈও আছে। আৰু এইটো যদি হয় আৰু ঠিক তেনেকৈ যদি ফাংচন কৰে, ফাংচনিঙৰ ডিষ্ট্ৰিক্ট লেভেলৰ ফাংচনিঙৰ কিছু প্ৰচেছৰ কথা ইতিমধ্যে কমিটি কৰাৰ কথা কৈছে, যদি এইটো হয়, এইটো বিশ্বাস ৰাখি পেলাই তেতিয়াহ'লে স্বাভাৱিকতে আমি জাষ্টিচ পাম বুলি ভাবিছোঁ। জাষ্টিচ হয়তো পাব, কিন্তু এতিয়ালৈকে জাষ্টিচ পোৱাৰ ৰাস্তাটো আমাৰ নাই। কথা দিলে, কথা দিছে, নিশ্চিতভাৱে কৰি দিলে আমি আশ্বস্ত হৈছোঁ, মই উদ্যোগ কৰিছোঁ। ধন্যবাদ। অখিল গগৈ, মই উঠাই লৈছোঁ। ধন্যবাদ। নাই, ডিষ্ট্ৰিক্ট লেভেল হেৰিটো কৰিম বুলি, কমিশ্যনটো কৰিম বুলি কোৱাৰ কাৰণে, আৰু খালি মই অনুৰোধ জনাইছোঁ যে নন ৰেজিষ্ট্ৰেশ্যন অফ এফআইআৰটো এইটো ইনক্লুডেড হ'ব লাগে। ঠিক আছে, এইটো কথা দিছে। এতিয়া যেহেতু উঠাই ল'লে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ব, যিসকল মাননীয় সদস্য দফাৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। এতিয়া 3 নং দফাত শ্ৰী মনোৰঞ্জন তালুকদাৰ, অখিল গগৈ, ভৰত চন্দ্ৰ নৰ আৰু তেখেতৰ সহযোগী শ্ৰী কমলেশ্বৰ পুৰুষাস্ত, আমিনুল ইছলাম আৰু সহযোগী 3 জন আপোনালোকৰ সংশোধনী প্ৰস্তাৱ প্ৰত্যাহাৰ কৰিব। মাননীয় অধ্যক্ষ মহোদয়, ডিষ্ট্ৰিক্ট লেভেল কমিশ্যনখন হ'ব আৰু এইখিনি ইনক্লুড হ'ব, এই কথাখিনি কৈছে যেতিয়া আমি মানিছোঁ। আৰু আমাৰ বিৰোধী দলৰ দলপতিও কৈছে যে নিৰপেক্ষভাৱে MLA-খিনিও লোৱা কথা কৈছে, যদি সেই ক্ষেত্ৰত আমাৰ বিৰোধী পক্ষৰ লোককো লয়। সকলোতকৈ ডাঙৰ কথা হৈছে অধ্যক্ষ মহোদয়, যিহেতু আজি ইয়াত পাছ হৈ যাব, আমি এইটোত সন্মতি দিম। যেতিয়ালৈকে ডিষ্ট্ৰিক্ট লেভেল কমিশ্যনখন নহ'ব তেতিয়ালৈকে ইমপ্লিমেণ্ট এক্সিকিউশ্যনৰ ক্ষেত্ৰত আগৰখনেই বাহাল থাকিব, তেনেকুৱা এটা হ'ব নে আজিৰ পৰা যেতিয়া হ'ব, আজিৰ পৰাই আপোনাৰ যদি কয় আচলতে আইন এখন হ'লে যেতিয়ালৈকে আপোনাৰ গেজেট নটিফিকেশ্যন হৈ পেলাই হয়, তাৰ পিছতহে বাকীখিনি আপোনাৰ নাইকিয়া হয়। গতিকে যেতিয়ালৈকে ডিষ্ট্ৰিক্ট লেভেল কমিশ্যনটো নাথাকিব তেতিয়ালৈকে বৰ্তমানৰ যিটো একাউণ্টেবিলিটি কমিশ্যন সেইখনেই থাকিব, আৰু যেতিয়া ডিষ্ট্ৰিক্ট লেভেল যিমান পাৰে সোনকালে কৰিলে সেইমতে হ'ব। সেইটো ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰীয়ে যিখিনি কথা কৈছে সেইখিনি কথা আমি বিশ্বাসত ৰাখি আমি উত্তৰ কৰিছোঁ। ঠিক। সন্মানীয় সদন, মই গুজৰাটৰ এটা ৰেফাৰেঞ্চ দিছোঁ যে গুজৰাটৰ একখনত লিখা আছে যে ডিষ্ট্ৰিক্ট লেভেলত 2জন বিধায়ক ডিষ্ট্ৰিক্ট লেভেল একাউণ্টিং কমিশ্যনৰ মেম্বাৰ, কিন্তু আমি ডিচিশ্যন লোৱা নাই ৱেডাৰ উইল ফলো গুজৰাট অৰ নট। কিন্তু অকণমান ডিছকাশ্যন কৰি ডিষ্ট্ৰিক্ট লেভেল কমিশ্যনৰ ফৰ্মেটটো মই এপ্ৰিলৰ বিধানসভাত আমি লৈ আহিম, যাতে এটা বেটাৰ পুলিচিং আৰু বেটাৰ একাউণ্টেবিলিটি যাতে হয়। ষ্টেট লেভেল কমিশ্যনতো বহুত কেছ পৰি আছে ডিচেন্ট্ৰেলাইজ নোহোৱাৰ কাৰণে, গতিকে ইট ইজ এ ডিচেন্ট্ৰেলাইজ অনলি। অধ্যক্ষ মহোদয়, মই বিৰোধী দলক ধন্যবাদ জনাইছোঁ আৰু অসম পুলিচ এমেণ্ডমেণ্ট অলপ আছে আৰু আছে। এতিয়া আমাৰ একখন যেতিয়া নটিফাই হয় তেতিয়াৰ পৰা হয়, যেতিয়া আমি নটিফাই কৰিম এইটো আপোনাৰ এটা ছাজেশ্যন আছে, কিন্তু সেই ক্ষেত্ৰত মই কেনেকুৱা আইনৰ কি আছে পাছ হোৱাৰ পিছত কৰিব পাৰি নে নোৱাৰি মই এক্সামিন কৰিম। ধন্যবাদ। সংশোধনী এইখিনি গেজেট নটিফিকেশ্যন নোহোৱালৈকে নতুন আইনখন আনিব নোৱাৰিম, সেইকাৰণে মই এইটো চাই লওঁ ফটককৈ। হ'ব। সংশোধনী প্ৰস্তাৱ কেইটা আমাৰতো 3 বিধেয়কখনৰ অংশ হ'ব। ছাৰ, আমাৰ উদ্যোগটা থাকি গ'ল, মানে ইয়াত আমি কোনটো কিমান নম্বৰ দফা আছিলে আপোনালোকৰ? এইটো 3 নম্বৰত। হা, নাই, সেইটো হ'ল আপোনাৰ 3 নম্বৰ কিবাৰ ওপৰত, 3 নম্বৰ দফা। 3 নম্বৰ দফাটোৰ সংশোধনী প্ৰস্তাৱ উঠাই ল'লে, সেইকাৰণে দফা নং 3 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য মোৰ এটা আছিলে এইটো কৈছে আৰু উইড্ৰল কৰি জাষ্ট মই এটা কথা ক'ব বিচাৰিছোঁ।
মাননীয় মুখ্যমন্ত্ৰী মহোদয় জাষ্ট এটা কথা আৰু ডিষ্ট্ৰিক্ট লেভেল কমিটিত যেতিয়া আমি এপ্লিকেশ্যনটো দিম মই যিটো আগতে কৈছিলোঁ আৰু চাগে 3 মাহ পেলাই থৈলে আৰু এইটো পঠোৱা নাই তো এইটো ক্ষেত্ৰত যাতে এমেণ্ডমেণ্ট যাতে আনে উইদিন 15 days আৰু লগতে এটা কথা আমাৰ ডেপুটি লিডাৰে যিটো ক'লে যে ডিষ্ট্ৰিক্ট লেভেল কমিটিটো ফৰ্ম নোহোৱালৈকে যাতে এইটো কিবা এটা ব্যৱস্থা কৰা যায় নহ'লে কণ্ট্ৰাডিক্টৰী হৈ যাব দুইটো কথা আজি পাছ কৰিলো মই এটা জাষ্ট কথা এটা আছিলে আমি আমাৰ ডিজিপিক দেখিছো টিভিত কিবা এমএলএ নামৰ কিবা কথা আপোনালোকে বহি পেলাই ঠিক কৰিলো ইন প্ৰিন্সিপল মুখ্যমন্ত্ৰী ডাঙৰীয়াই সব কথা ক'লে বস্তুটো চাব লাগে বস্তুটো দফা 19 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটো সপক্ষে আছে তেখেতলৈ কওক হয় যিসকল বিপক্ষে আছে তেখেতলৈ কওক নহয় মই ভাবো হয়ৰ সপক্ষে 3 নং দফাটো বিধেয়কখনৰ অংশ হ'ল এতিয়া 4 নং দফাৰ আমাৰ মনোৰঞ্জন তালুকদাৰ অখিল গগৈ তেখেতসকলৰ আছিলে অলৰেডি উইড্ৰ কৰি লৈছে সেইখনে 4 নং দফা বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 4 নং দফাটো বিধেয়কখনৰ অংশ হ'ল এতিয়া বিধেয়কখনৰ 5 নং দফাটোতো সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 5 নং দফাটো সদনৰ মজিয়াত দাঙি ধৰিলো প্ৰশ্নটো হ'ল 5 নং দফাটো বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 5 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ সদনত দাঙি ধৰিলো প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল এতিয়া মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালো মাননীয় অধ্যক্ষ মহোদয় দ্য আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলো এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল এটা কথা মই মুখ্যমন্ত্ৰী মহোদয় ক'ব বিচাৰিছো মানে ডিষ্ট্ৰিক্ট লেভেল আমাৰ যিটো একাউণ্টেবিলিটি কমিটি আনিব তাত আমাৰ কথা পাতি ল মানে এটা সাজেশন দি তাৰপিছত পাছ কৰি দিওঁ আমি তাৰ মানে তাতে এই এফআইআৰ কথাটো কিছুমান নকৰিবলগীয়া এফআইআৰ ৰেজিষ্টাৰ কৰে এইটো হয় আৰু কিছুমান আছে জেনুইন পুলিচো জানি আছে জখম লৈ আহিছে এইটো নকৰে গতিকে এইটো কেনেকে ইনক্লুড কৰিব পাৰি নকৰিয়া বহুত মানুহক চাফাৰ কৰিবলৈ পুলিচে জানি আছে তথাপিও কৰি দিয়ে গতিকে এই বিষয়টো আনিব লাগে আৰু যাতে আৰক্ষীয়ে এই যে কিছুমান ডকুমেণ্ট দিব লাগে কিছুমান পাছপোৰ্টৰ কাৰণে হওক বা ঘৰ জ্বলি গ'ল কিছুমান আৰক্ষীয়ে নিদিয়ে এই দুটাও যাতে কেনেকে আনিব পাৰি ধন্যবাদ ধন্যবাদ এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল দি আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল বিধেয়কখন পাৰিত কৰা হ'ল এতিয়া লাঞ্চৰ আগত শেষ কৰি ল'ম এটা আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বিল আছে The Assam Direct Recruitment Commissions for Analogous Posts in Class 3 and Class 4 Bill 2021. Mannya Mukhyamantri, the Assam Direct Recruitment Commissions for Analogous Posts in Class 3 and Class 4 Bill 2021 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালো অধ্যক্ষ মহোদয় The Assam Direct Recruitment Commission for Analogous Posts in Class 3 and Class 4 Bill 2021 দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলো এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল হ'ব না মানে আমি সময়টো কিবা কৰি লওঁ না আমি হেৰি না আচ্ছা পিছত কম আমি কনসিডাৰেশ্যন ক'ব এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল দি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যনছ ফৰ এনালিচিছ পোষ্ট ইন ক্লাছ 3 এণ্ড ক্লাছ 4 বিল 2021 বিবেচনাৰ বাবে লোৱা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল
মই এতিয়া যিসকলে আমাৰ এমেণ্ডমেণ্ট দিছে তেখেতসকলক ক্ৰমান্বয়ে মানে বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ। একদম ছুটি কৈ। Sir, I beg to move in sub-clause 1 of the clause 6 of the proposed bill, the words for a period to be notified by the government from time to time, appearing in line 2 and 3 shall be substituted by the words and figure for a period of 5 years. Sir, ইয়াৰ লগত মই আৰু এটা এমেণ্ডমেণ্ট দিছিলোঁ, এইটো ইয়াত নুঠিলে, একেলগে কৈ দিছোঁ। ছাৰ, এতিয়া যি থাৰ্ড গ্ৰেড যিটো এপইণ্টমেণ্টৰ কাৰণে যিটো এটা ষ্টেট চিলেকশ্যন কমিশ্যন এটা যিটো গঠন কৰিবলৈ লোৱা হৈছে, তেওঁলোকৰ যিটো কাৰ্যকালটো এই একখনত স্পেচিফিক নাই যে কেইবছৰীয়া হ'ব। মাত্ৰ লিখা আছে যে গভৰ্ণমেণ্টে এইটো টাইম টু টাইম তেওঁলোকৰ টেনিউৰটো মানে ঠিক কৰিব কাৰ্যকালটো। তো আমি এইটো বিচাৰিছোঁ যে যিটো থাৰ্ড গ্ৰেডৰ কাৰণে যিটো ষ্টেট চিলেকশ্যন কমিশ্যন হ'ব, সেইটোৰ কাৰ্যকালটো মানে 5 বছৰ হ'ব লাগে। একেবাৰে চৰকাৰে এইটো ফিক্স কৰিব লাগে, যিটো আমাৰ একখনত লিখা আছে টাইম টু টাইম গভৰ্ণমেণ্টে এইটো ঠিক কৰিব। ছাৰ, আৰু এটা আমি ইয়াত এমেণ্ডমেণ্ট আনিছোঁ, তাত ৰিক্ৰুটমেণ্ট যিটো প্ৰচেছ হ'ব, তাত কৈছে যে এইটো থাৰ্ড গ্ৰেডৰ কাৰণে এটা কমিশ্যন হ'ব, ফ'ৰ্থ গ্ৰেডৰ কাৰণে এটা কমিশ্যন হ'ব। আৰু এই ৰিক্ৰুটমেণ্টৰ প্ৰচেছটোতে কৈছে যে তেওঁলোকে সেৱাক দিব ইণ্টাৰভিউ ল'বৰ কাৰণে, গুৱাহাটী ইউনিভাৰ্চিটিক দিব, ডিব্ৰুগড় ইউনিভাৰ্চিটিক দিব। তাৰ লগত আৰু আছে যে এজেঞ্চিক দিয়া হ'ব, তাৰমানে প্ৰাইভেট এজেঞ্চি মিন প্ৰাইভেট এজেঞ্চি হ'ব, তাৰমানে আউটচোৰ্চিং কৰিব। যেনেকৈ আমি আগতে কেৰেলা, UP, ইৰিগেশ্যনত, পুলিচত এনেকৈ যেনেকৈ অন্যান্য দিয়া হৈছিলে। তো আমি কৈছোঁ যে এজেঞ্চিটো বন্ধ কৰিব লাগে, আউটচোৰ্চিংটো। অকল এইটো ইউনিভাৰ্চিটিক দিয়ক, সেৱাক দিয়ক। ছাৰ, আমি দুটা এমেণ্ডমেণ্ট আনিছোঁ যে থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেডৰ টেনিউৰটো 5 বছৰ কৰিব লাগে, আৰু প্ৰাইভেট এজেঞ্চিৰ দ্বাৰা যিটো ৰিক্ৰুটমেণ্ট কৰিম বুলি কৈছে, সেৱাটো আছে থাকক, ইউনিভাৰ্চিটি আছে থাকক, কিন্তু এজেঞ্চি মিনছ প্ৰাইভেট এজেঞ্চি হ'ব, আউটচোৰ্চিং হ'ব, কেৰেলা, UP, সেইটো বাদ দিব লাগিব। অধ্যক্ষ মহোদয়, I beg to move the recruitment shall be made with district level and the principal office of the district concerned shall be registered in the each district headquarters. অধ্যক্ষ মহোদয়, কথাটো হৈছে এনেকুৱা যে আজি ৰাতিপুৱা বহুতকেইটা ষ্টেটত আমি চাইছোঁ, আৰু চাৰ্চ যেতিয়া কৰিলোঁ তেতিয়া বহুতখিনি ষ্টেটত ৰিক্ৰুটমেণ্ট এনেকুৱা আছে। আৰু মোৰ কথাটো জাষ্ট সৰু কথা এটা, অধ্যক্ষ মহোদয়, ষ্টেট লেভেল আপোনাৰ ৰিক্ৰুটমেণ্ট কমিশ্যন এইটো হ'ব বা এইটো কাৰ্যকাল গোটেইকেইটা আপোনালোকে বিলটো বনাইছে, ঠিক আছে। কিন্তু এই যে আমাৰ থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড যিবোৰ চাকৰি আছে, আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় তাতে আছে। ইলেকশ্যনৰ সময়ত বৰাকবেলিত যাই কিনে কৈছিলে যে ডিষ্ট্ৰিক্ট ৱাইজ হ'ব, থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড এপইণ্টমেণ্টকেইটা অন্তত ডিষ্ট্ৰিক্ট ৱাইজ দিয়া হ'ব। সেইটো কাৰণে মই অনুৰোধ জনাম, মোৰ চিম্পুল কথা, ইলেকশ্যনৰ সময়ত আপোনালোকে কৈছিলে ঠিক আছে, কিন্তু এতিয়া ইলেকশ্যনটো শেষ হৈছে, আপোনালোকে পাৱাৰত আহিছে। আমাৰ চিম্পুল কথা, এই থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড যিবোৰ এপইণ্টমেণ্ট হ'ব, আমাৰ ডিষ্ট্ৰিক্টৰ ল'ৰাকেইটাই যাতে ষ্টেট লেভেল স্ক্ৰুটিনি কমিটি থাকক, আমাৰ ক'ব লগা একো নাই, কিন্তু ডিষ্ট্ৰিক্টৰ ল'ৰাকেইটাই যাতে থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড চাকৰি পায়, এইটোৱে মই অনুৰোধ জনাইছোঁ। আৰু ছাৰ, কৰিছে, এইটো হয়তো সৰু সৰু চাকৰিত তেওঁলোকে তাতে গৈ যি লিমিটেড দৰমহা পায়, এইটো ঘৰ ভাড়া দি থাকা, ঘৰত পইচা পতা হয়, এনেকুৱা অৱস্থা হৈছে। আৰু আমাৰ ল'ৰাবিলাকে ভাবে যে আমাক ডিপ্ৰাইভ কৰা হৈছে। এইকাৰণে মই কৈছোঁ যাতে ডিষ্ট্ৰিক্ট লেভেলে তেনেকুৱা এটা কৰক, যাতে ডিষ্ট্ৰিক্ট লেভেলত যে থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড আছে তাতে চাকৰি পায়, এইটো ইনক্লুড কৰি দিয়াৰ কাৰণে নেক্সট। য়েছ আমিনুল ছাৰ, মই এটা এমেণ্ডমেণ্ট মুভ কৰিব বিচাৰিছোঁ। ইন দি চাইড নোট অফ ক্লজ 6 of the proposed bill, the ward chairman shall be substituted by the ward chairperson. তাৰমানে ছাৰ, আমিতো মানে মানসিকতাৰ পৰিৱৰ্তন কৰিবই লাগিব। আমাৰতো এই চেয়াৰমেন শব্দটোৱে পুৰুষ চৌভনিজম যিটো সেইটো বুজায়, গতিকে চেয়াৰপাৰ্চন শব্দটো দিলে আমাৰ যেহেতু পৰিৱৰ্তিত চিনাৰীত বৰ্ণ বৈষম্যৰ কথাটো আহিয়ে থাকে, গতিকে চেয়াৰপাৰ্চন শব্দটো ইনক্লুড কৰিব লাগে।
আৰু মোৰ যিকেইটা আছে ছাৰ সবকেইটা একেলগে কৈ দিম নেকি ছাৰ কৈ দিয়ক চব একেবাৰতে তাৰপিছত ছাৰ এইটো আগতে কোৱা হৈছে 6 নম্বৰ ক্লজত যেটো মানে টাইম টু টাইম ডিসিশন লব পিৰিয়ড অফ হেৰি এপইন্টমেন্টটো হেতু ছাৰ স্পেসিফাইড হ'ব লাগে তাত মানে মই 3 বছৰ দিছো কোনবা 5 বছৰ দিছে যেটো গভৰ্ণমেন্টে সুইটেবল বুলি ভাবে এটো স্পেসিফাইড পিৰিয়ড মেনশন কৰিব লাগে আৰু ছাৰ হেৰি বিলটোত এনেকুৱা হৈছে ছাৰ কমপ্লিট মানে কমিশনটো যেন কেৰানিৰ কামহে কৰিব কমপ্লিট পাৱাৰখিনি গভৰ্ণমেন্টৰ তাতে ৰাখি দিয়া হৈছে সেইকাৰণে ছাৰ কিছুমান ক্লজত য'ত কমিশনকো অলপ পাৱাৰ চাৱাৰ দিয়াটো ভাল হ'ব নেকি ছাৰ যেনে আমাৰ হেৰি 7-2 সেক্ৰেটাৰীজন পাৰ্শিয়াল ডিসপোজালত দিয়া হৈছে কমিশনৰ সেক্ৰেটাৰীজন যদি ফুল ফ্লেজেড নহয় ছাৰ তেনেহলে 2 নম্বৰ ক্লজ 2 নম্বৰ সাব ক্লজ 7ত কোৱা হৈছে সেক্ৰেটাৰীজন পাৰ্শিয়ালি কমিশনৰ ডিসপোজালত দিয়া হ'ব দু সেক্ৰেটাৰীজনে পাৰ্শিয়ালি থাকে তেনে কমিশনটো কেনেকে সাকসেসফুলি ৰান কৰিব ছাৰ এটো কাইন্ডলি অলপ চাব লাগে ছাৰ ঠিক আছে আৰু ছাৰ দুটামান কথা আছে ৰিগাৰ্ডিং কেনেকে সিলেকশন প্ৰসিডিউৰটো কৰিব হেতুতো মানে গভৰ্ণমেন্টে এপ্ৰুভেল দিয়া পদ্ধতিতে কৰিব পাৰিব বুলি কমিশনক কোৱা হৈছে গতিকে তাতে ছাৰ গভৰ্ণমেন্টৰ এপ্ৰুভেলৰ ঠাইত কমিশনে যাতে নিজাববীয়াকৈ সিদ্ধান্তটো ল'ব পাৰে তাৰ কাৰণে ব্যৱস্থাটো ল'লে ভাল হ'ব যেটো পৰীক্ষা সম্বন্ধীয় কথা আৰু মোৰ লিখিতটো আছে মই মুখত কৈ দিছো আৰু কি কথাটো এনেকে ছাৰ বাকি আমাৰ ক্লোজ নম্বৰ 19ত এটা কথা আছে ছাৰ যে তেওঁলোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা ল'ব নোৱাৰিব কিন্তু ছাৰ যদি গুড ফেইথত কাম কৰে কিন্তু যদি ইল ইন্টেনশনত কাম কৰে তেতিয়া যাতে আইনী ব্যৱস্থাটো ল'ব পৰা যায় তাৰ কাৰণে ক্লোজ 19ত এটা প্যাৰাগ্ৰাফ এড কৰিলে ভাল হ'ব এইখিনি স্যাৰ থ্যাংক ইউ অখিল কবনি এমএনএ অখিল আজি ভাগৰি গৈছে কথা কৈ প্ৰথম কথা যে এনেকুৱা এখন বিল অনাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছো চৰকাৰক এটো সপোন মই আপোনাৰ সাপোৰ্ট দিছো বাকি বিলাকক দিয়া নাছিলো ধন্যবাদ Section 19 যেটো protection of action taken in good faith এটো বোধহয় ডিলিট কৰিলে ভাল হ'ব কৈছে যে no suit prosecution or other legal proceedings shall lie against the state government or the chairman or members of the commission or any officers and staff appointed under this act in respect of anything which is in good faith done and intended to be done in pursuance of this act and of any rules and orders made thereunder. Eto budhoy amar corruptionor eta dangor mane illegally jitu regularity nathakibo tat khub dangor eta setback eta etu rakhi jabo. Gori moi bhabu je good faith bola bostutu etu ekebare delete koribo lage. 2 number bostutu hol section 9 ot এটা সাবসেকশন 11 ভৰাব লাগে বুলি আমি প্ৰস্তাৱ কৰিছো for maintaining transparency to the functioning of the commission the right to information act 2005 will be applicable to the chairman members and staffs of the commission right to information act to etia APSC hetu লৈ বহুত হলস্তুল হৈ থাকে নহলে গৰে মই ভাবো যে এই সেকশনটো ভৰাই দিলে বেছি ট্ৰান্সপাৰেন্ট হ'ব আৰু শেখত যেটো কব খুজিছো যে চেয়াৰম্যানৰ সিলেকশনটো কেনেকুৱা হ'ব I propose that section 6 subsection 3 the chairman will be selected by a 3-member panel consisting of the chief minister leader of the opposition and chief justice of the Guwahati High Court the government will prepare a panel of the candidate from which these 3-member panel will select the final candidate be inserted into the ASSAM Direct Recruitment Commission for analog post in class 2, class 3 and class 4 bill 2021. এই তিনটাই মাত্ৰ আনিব খোজা হৈছে ঠিক আছে থ্যাংক ইউ অনারেবল চিফ মিনিস্টার মাননীয় অধ্যক্ষ মহোদয় আমি যোৱা বিধানসভা নিৰ্বাচনত
আমি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে আমি 1 লাখ চৰকাৰী নিযুক্তি আমি সম্পন্ন কৰিম আৰু সেই উদ্দেশ্যে আমি বিভিন্ন ধৰণে কি ধৰণে লক্ষ্যত উপনীত হ'ব পাৰোঁ তাৰ বাবে আমি চেষ্টা কৰিছিলোঁ। ইতিমধ্যে প্ৰায় 2000 ল'ৰা ছোৱালীক নিযুক্তি দিয়া হৈছে আৰু জানুৱাৰী মাহতো 3-4 হাজাৰে আৰু নিযুক্তি পাব। মে মাহতো আমি ৰাখি থৈছো যে পুলিচ শিক্ষক এই ধৰণে 30-40,000 নিযুক্তি আমি চুমগৈ। কিন্তু এটা আপুনি এবছৰত কিন্তু 1 লাখ দিম বুলি কৈছিলে। এবছৰত 1 লাখ, তাৰ মাজত কেতিয়াবা 2 মাহ দেৰিও হ'ব পাৰে, ডাজেন্ট মেটাৰ, এইটোলৈ কোনো কথা নাই। কিন্তু আমাৰ ইন্টেনশনটো হ'ল যে আমি কেনেকে নিযুক্তিখিনি সম্পন্ন কৰিব পাৰোঁ। যেতিয়া আমি সাৰ্ভিস ৰুল বিলাক চালো তাত আমি দেখা পালো যে বিভিন্ন বিভাগে যদি নিজাকৈ এডভাৰটাইজ ওলাই গ্ৰেড 4 গ্ৰেড 3 কাৰোবাৰ 2টা পোষ্ট আছে, কাৰোবাৰ 10টা আছে, কাৰোবাৰ 8টা আছে, প্ৰথম পৰীক্ষাৰ ডেট বিলাক ওভাৰলেপিং হয়। একেটা ৰবিবাৰে 8-9টা ডিপাৰ্টমেন্টৰ পৰীক্ষা পৰিব, তেতিয়া কিছুমানে ইচ্ছা থাকিও দিব নোৱাৰিব। দ্বিতীয়তে ডিপাৰ্টমেন্ট বিলাকত 2টা পোষ্ট খুজিলেও 2 লাখ কেণ্ডিডেট হয়, 10টা পোষ্ট খুজিলেও 2 লাখ কেণ্ডিডেট হয় আৰু প্ৰায় একোটা ৰিক্ৰুটমেন্টত আমি 12-15 কোটি টকা খৰচ কৰিব লাগে। সেইকাৰণে আল্টিমেটলি প্লাছ পৰীক্ষা পাতা যি অৰ্গেনাইজেশ্যন আছে লিমিটেড, সেবা হ'ল, ইউনিভাৰ্চিটি কেইখন হ'ল আৰু নাই। যদি APSC-টো এইটো পৰীক্ষা নাপাতে, গতিকে আমি ইয়াত চালো যে আমাৰ যি 50,000 পোষ্ট খালী আছে এই বা আমি ক্ৰিয়েট কৰিছো, এই 50,000 পোষ্ট ইন্টাৰভিউ পাতি আমাৰ 5 ইয়াৰ্স কাৰ্যকালতো আমি দিব নোৱাৰো। প্ৰথম এজেন্সি নাই পৰীক্ষা পাতিব, এজেন্সি মানে মই কোনোবা তামিলনাডু কেৰালাৰ মানুহ বুজা নাই, সেবা বা ইউনিভাৰ্চিটি আমাৰ হাতত নাই, কাৰণ তেওঁলোকে ৰেগুলাৰ পৰীক্ষা পাতিব লাগে। একে ডেটত বহুতৰ পৰীক্ষা হ'ব আৰু আমাৰ কষ্ট অফ দ্য এক্সাম উইল বি ভেৰি হাই, যি ষ্টেট গভৰ্ণমেণ্টে বিয়াৰ কৰিব নোৱাৰিব। গতিকে এই যিখন এক্ট অনা হৈছে, এই এক্টখন অনা হৈছে এজ এ টেম্পৰাৰী সলিউশন ফৰ গিভিং 1 লাখ এপইণ্টমেণ্ট। এই যিখন এক্ট অনা হৈছে অৰ্থাৎ শিক্ষকৰ চাকৰিখিনি এটা নিৰ্দিষ্ট পন্থা আছে, পুলিচৰ চাকৰি নিজা পন্থা আছে, হেল্থ ডিপাৰ্টমেন্টৰ চাকৰি নিজা পন্থা আছে, APSC-ৰ চাকৰিখিনিৰো নিজা পন্থা আছে। মাজত যিখিনি নন টেকনিক্যাল পোষ্ট থাকি গ'ল গ্ৰেড 3 আৰু গ্ৰেড 4, আমি মে হওক, জুন হওক, জুলাই হওক, কিমান সোনকালে, এবছৰ বুলি ক'লে লিটাৰেৰীটো নুবুজাই, স্পিৰিট অন দ্য স্পিৰিট, যে কিমান সোনকালে আমি 1 লাখ নিযুক্তিটো দিব পাৰো। সেইকাৰণে আমি এটা উপায় হিচাপে এই বিলখন আনিছো that all service rule will be kept in abeyance. এখন বোৰ্ড হ'ব, ৰিক্ৰুটমেণ্ট বোৰ্ড, য'ত গোটেই কেইটা ডিপাৰ্টমেন্টৰ পৰীক্ষা একেলগে হ'ব। মানুহজনে পৰীক্ষা যেতিয়া ফৰ্ম ফিল আপ কৰিব তেওঁ লিখি দিব মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি ইৰিগেশ্যন, সেকেন্ড প্ৰায়ৰিটি PWD, থাৰ্ড প্ৰায়ৰিটি মোৰ হেল্থ ডিপাৰ্টমেন্ট, একৰ্ডিং টু মাৰ্কস, যেনেকে APSC আৰু UPSC-ত প্ৰায়ৰিটি ৱাইজ মোৰ যদি মেৰিট 1 নম্বৰো হ'ল 100 পালো, কিন্তু মই যদি প্ৰায়ৰিটি লিখি থৈছো প্লেস অফ পোষ্টিং বৰাক, মই বৰাকতে যাব পাৰিম, মই তেতিয়া গুৱাহাটী বুলি কথা নাই। যদি মই প্ৰায়ৰিটি পোষ্টিং সেক্ৰেটাৰিয়েট নিলিখি ডাইৰেক্টৰেট লিখি দিছো, তেতিয়াহ'লে মই ডাইৰেক্টৰেট যাম, মই সেক্ৰেটাৰিত নাপাওঁ, যদিও মোৰ ৰিজাল্টটো ভাল হ'ব পাৰে। অৰ্থাৎ UPSC-ৰ পেটাৰ্ণটো আমি ইয়াত ল'ব খুজিছো যে একৰ্ডিং টু দ্য প্ৰায়ৰিটি কেণ্ডিডেটছ গিভছ ডিউৰিং দ্য ফৰ্ম ফিল আপ। এতিয়া এই গোটেইখিনি আমি ডিপাৰ্টমেন্টৰ গোটেই পোষ্টবোৰ একত্ৰিত কৰিব খুজিছো, এনালগাছ পোষ্টবিলাক। এটা লেবৰেটৰী টেকনিচিয়ান, সেইটো ইয়াত নাহে, ডেট ইজ নট এনালগাছ, কাৰণ তাৰ এটা নিয়ম আছে নিযুক্তি। কিন্তু যিখিনি এনালগাছ, য'ত গ্ৰেজুৱেশ্যন লাগে বা 8 পাছ লাগে, হায়াৰ ছেকেণ্ডেৰী লাগে বা আমাৰ ডিগ্ৰী লাগে, এই গোটেইখিনি যি এনালগাছ একাডেমিক কোৱালিফিকেশ্যন আছে তাৰ পৰীক্ষাটো আমি একেলগে পাতিম। বড়োটো কুৱেশ্যন পেপাৰ হ'ব, বেংগলীটো হ'ব, অসমীয়াটো হ'ব, আৰু আমি একেলগে একেবাৰতে পৰীক্ষা পাতি শেষ কৰি দিম। এটা ভৰত নৰহ ডাঙৰীয়াই কৈছে যে এইটো 5 ইয়াৰ্স কৰিব পাৰি নেকি? ডেফিনেটলি পাৰি। আমি এটা প্ৰথম পৰীক্ষামূলকভাৱে চৰকাৰৰ 1 লাখ নিযুক্তিৰ কাৰণে এই বিলখন আমি আনিছো।
যদি আমাৰ সকলোৰে এক্সপিৰিয়েন্সটো ভাল হয় আৰু টোটাল ট্ৰান্সপাৰেন্সি হয় যে এটা কোনো গণ্ডগোল হোৱা নাই, তেনেকুৱা যদি আমি এটা কৰিব পাৰো, তেতিয়াহ'লে এইটোকে আমি সাবঅৰ্ডিনেট সিলেকশন কমিশনলৈকে আমি কনভাৰ্ট কৰি দিব পাৰিম। এজ অফ নাও এই বিলখন খুব ট্ৰেঞ্জিটৰী ইন নেচাৰ, যে আমি 1 লাখ নিযুক্তিটো কৰি লম। তাৰ পিছত যদি নিযুক্তিটো ভাল হয়, ধুনীয়া হয়, বৰাক ভেলীৰ মানুহৰো এছপিৰেশ্যন হেজ বিন ফুলফিল্ড, ধুবুৰী মানুহৰো এছপিৰেশ্যন হেজ বিন ফুলফিল্ড, বা আজি যেনেকে টেটৰ পৰীক্ষাৰ ওপৰত কোনেও কুৱেশ্যন নাপাতে, টেটটো চেন্ট্ৰেলাইজ হয়, আজি এটা টেটেই হ'ব ধৰি লওক। এতিয়া টেটতটো বৰাক ভেলী লৰাই অনৰ্গল পাই আছে, কোনো এইবাৰো ৰিজাল্টত পাইছে, কোনো কমপ্লেইন হোৱা নাই। সেইকাৰণে এই পৰীক্ষাটোৰ জৰিয়তে আমি 1 লাখ নিযুক্তিটো খৰতকীয়া কৰিব খুজিছো। বাট মই গোটেইখিনিৰ ছাজেশ্যন লৈছো, সেক্ৰেটাৰী শুড বি পাৰ্মানেণ্ট, য়েছ হি শুড বি পাৰ্মানেণ্ট, ইট শুড বি ফৰ 5 years, মই কৈছো নট ফৰ 5 years, ইট শুড বি এ পাৰ্মানেণ্ট কমিশ্যন। তাৰ পিছত যিখিনি আপোনালোকে ছাজেশ্যন দিছে গোটেইখিনি আমি ইনকৰ্পৰেট কৰিব পাৰিম, যদি এপ্ৰিল মে জুন যেতিয়া আমি এইখিনি RTI-টো থাকিবনে? RTI-টো অল থাকিবই, ষ্টেট গভৰ্ণমেণ্টৰ RTI এক্টত অলৰেডি কভাৰ, বিকজ দিছ ইজ এ ইনষ্ট্ৰুমেণ্টেলিটি অফ ষ্টেট। এইখন ইণ্ডিপেণ্ডেণ্ট কমিশ্যন নহয়, আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীজনে তাত গৈ প্ৰিন্সিপাল ছেক্ৰেটাৰী হ'ব, আমাৰ ছেক্ৰেটাৰী হ'ব। গতিকে RTI ইজ অবভিয়াছ, RTI নোহোৱাৰ কোনো মিনিঙে নাই। গতিকে RTI থাকিবই। আৰু গুড ফেইথটো কিয় ৰখা হয়, ইট ইজ যিমান এক্ট আছে সব এক্টত দিছ ইজ এ ড্ৰাফটিং মডেল। কিন্তু যদি দুৰ্নীতি কৰে এইটোতো মেলা ফাইদি হৈ গ'ল, এইটো গুড ফেইথে কাভাৰ নকৰে। গুড ফেইথে কি কাভাৰ কৰে, যে বানপানী আহি গ'ল, জেনুইন বানপানী, জুইত জ্বলি গ'ল। আজি গোটেই কুৱেশ্যন পেপাৰ আছে, দেখা দেখি জুই এটা জ্বলিছে, বানপানী আহি গ'ল, আৰ্টিফিচিয়েল ফ্লাডিং হৈ গ'ল। তেনেকুৱা গুড ফেইথ অৰ এক্ট অফ গড এইবিলাক যাতে কাভাৰ কৰিব পাৰে। কিন্তু পইচা লোৱাটো মেলা ফাইদি, দুৰ্নীতিটো গুড ফেইথৰ ডেফিনেশ্যনৰ ভিতৰত নাহে, নেপটিজিম গুড ফেইথৰ ডেফিনেশ্যনৰ ভিতৰত নাহে। গুড ফেইথৰ ডেফিনেশ্যনৰ ভিতৰত এক্ট অফ গড আৰু যিটো হিউমেন, যে মই পৰীক্ষাৰ বহী এখন চাই থাকোঁতে মোৰ তেজ বমি আহি গ'ল, বহীখনত তেজ হৈ গ'ল, যে ল'ৰাটোৱেতো নতুনকৈ পৰীক্ষা দিব লাগিব, তো ডেট ইজ অন গুড ফেইথ। এতিয়া যদি ল'ৰাটোৱে কয় তুমি এইটো মোক ডেলিবাৰেটলি বমি কৰি দিলা, ডেলিবাৰেটলি তোমাৰ ব্লাড ভমিটিং হৈ গ'ল, দেয়াৰ আৰ চাৰ্টেন এক্সেপশ্যন যিটো গুড ফেইথত কাভাৰ কৰে, আৰু এইটো পৃথিৱীৰ চব এক্টতে থাকে। কিন্তু ডেট ডাজন্ট প্ৰটেক্ট এনিবডি ফ্ৰম নেপটিজিম এণ্ড কৰাপশ্যন। গতিকে আপোনালোকে আজি হাউচত যিখিনি ৰাইট স্পিৰিটত যিখিনি অপিনিয়ন দিছে সেইখিনি আমি ৰাখি থম। যেতিয়া আমি পাৰ্মানেণ্ট কমিশ্যনৰ কাৰণে আহিম বা এইখনকে আমি সংশোধন আনিম, সংশোধন আনাত বেয়া নাপাব, আমি উই মাইট ব্ৰিং এ এমেণ্ডমেণ্ট সেইং ডেট দিছ কমিশ্যন উইল বি এ পাৰ্মানেণ্ট কমিশ্যন হিয়াৰ আফটাৰ। চ' তেতিয়া গোটেইখিনি আমি ৰাখি চিলেকশ্যনটো অকল গভৰ্ণমেণ্টে নকৰি অপজিশ্যনৰ লিডাৰ আৰু ঠিক আছে, যেতিয়া পাৰ্মানেণ্ট কমিশ্যনত আহিব তেতিয়া আমি গোটেইখিনি আপোনালোকৰ কথা আমি কনচিডাৰ কৰিব পাৰিম। যেতিয়া এইবাৰ যিখন এক্ট আনিছো স্পেচিয়েলি, কাৰণ বহুত মানুহে আমাকো চেলেঞ্জ দি আছে যে আপোনালোকে পাৰিবনে নাই 1 বছৰ, যেনেকে এতিয়াই আপুনি ক'লে মেলৈকে কৈছে দেই, এতিয়াতো মোৰ দেৰিয়ে হ'ল, মই এতিয়া আনিছো, 2 মাহটো ইণ্টাৰভিউ দিবই সময় দিব লাগিব, আমিতো ডিচেম্বৰত আছো, পৰীক্ষা হ'ব লাগিব, 5 লাখ কেণ্ডিডেটে দিব, বহি চাব লাগিব। হিমন্ত বিশ্ব শৰ্মাই বহি চালেতো মই 15 দিনত চাই দিম, কিন্তু মইতো ইমান সপোন দেখিব নোৱাৰো, মোৰো সপোনৰটো ৰেষ্ট্ৰিকশ্যন থাকিব। গতিকে ঘটনাটো হ'ল যে প্ৰচেছ উইল নাও বি ষ্টাৰ্ট উইথ দিছ এমেণ্ডমেণ্ট। যেতিয়া ৰাজ্যপালে চহী কৰি দিব লগে লগে আমি 1 লাখ নিযুক্তি, কিন্তু 50,000 ইজ অলৰেডি কাভাৰ্ড। 50,000 আমি আগুৱাই গ'লো, 10 মে'ত আগত আমি পাৰিম। বাকী 50,000 যদি ৰিক্ৰুটমেণ্ট প্ৰচেছটো যিটো ইয়াত লিখা আছে যে সেৱাক দিব, ইউনিভাৰ্চিটিক দিব, অৰ এজেঞ্চি, এনি আদাৰ এজেঞ্চি মানে কি আমাৰ নহয়, এনি আদাৰ এজেঞ্চি মানে প্ৰাইভেট এজেঞ্চি আমি বুজোৱা নাই। অমিয় কুমাৰ দাস ইনষ্টিটিউট, আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট, কিন্তু আপোনালোকক হাউচক মই এছুৰেঞ্চ দিছো কোনো প্ৰাইভেট এজেঞ্চিক আমি আউটচোৰ্চ নকৰোঁ। মোৰ 2টা প্ৰশ্ন আছিলে, এইটো মই এছুৰেঞ্চ দিছো যে ন' প্ৰাইভেট এজেঞ্চি উইল বি আউটচোৰ্চ। সেৱাই কাৰোবাক কামত লগাই, ইউনিভাৰ্চিটিয়ে কাৰোবাক কামত লগাই, বেলেগ কথা। গভৰ্ণমেণ্ট উইল নট এংগেজ এনি প্ৰাইভেট ইনষ্টিটিউট। আৰু পুলিচত যিটো এতিয়া এজেঞ্চিয়ে কৰি আছে সেইটোক একেবাৰে আঁতৰাব লাগে। পুলিচৰটো সেৱাই কৰিব, এতিয়া যিটো কৰি আছিলে যিমান দৌৰা, কিন্তু পুলিচৰ এইবাৰ মই নিৰ্দেশ দিছো কোনো এজেঞ্চিয়ে পুলিচৰ পৰীক্ষা নাপাতে। এইবাৰ যিটো পুলিচ ৰিক্ৰুটমেণ্টৰ পৰীক্ষা হ'ব ইট উইল বি কণ্ডাক্টেড বাই সেৱা।
তো অলৰেডি আমি ডিচিশ্যন লৈছোঁ আৰু এপইণ্টমেণ্টৰ ক্ষেত্ৰত মোৰ কামেই হ'ল যাতে নিবনুৱা ল'ৰা ছোৱালী চৰকাৰী নিযুক্তিৰ ওপৰত আস্থাটো ঘূৰি আহে এণ্ড উই অল শুড ৱৰ্ক ইন ডেট ডিৰেকশ্যন সেইটোলৈ কোনো কথা কাব আৰু আমাৰে লছ হ'ব আমি এতিয়া গ্ৰেড 4 এটাও দিব নোৱাৰিম আমাৰ পাৰ্টিৰ আটাইতকৈ লছ হ'ব আফটাৰ দিছ এমেণ্ডমেণ্ট কোনো নামো নাই লিষ্টো নাই আমাৰে লছ হ'ব কিন্তু বাট উই হেভ টু ডু ইট ফৰ আৱাৰ ফিউচাৰ যেন মাজত খালি ৰাস্তা উলিয়াই নল'ব আগত এতিয়া প্ৰেক্টিকেলি আপোনাৰ বুদ্ধি আপোনাৰ আছে মোৰতো ইমান নলেজ নাই আপুনিতো বৰাক ভেলীলৈকে লক্ষ্মণে জানে বৰাক ভেলীলৈকে খবৰ ৰাখে ধন্যবাদ আৰু শেষত মই আমাৰ মনোৰঞ্জন দাস ডাঙৰীয়াই কথা এটা কৈছিল প্ৰণৱ পেগুলৈ প্ৰণৱ পেগুৰ ঘটনাটো হ'ল যে তেখেতক আমি ডাউটফুল চিটিজেন দিয়া নাই আমি কৈছোঁ তেখেতক আমি ভেৰিফাই কৰিব নোৱাৰিলোঁ কাৰণ 5 বাৰ তেওঁক নটিচ দিয়াৰ পিছতো তেওঁ থানাত আহি উপস্থিত নহ'ল পাছপৰ্টৰ নিয়মটো হ'ল যে কোনোবাক যদি পাছপৰ্ট লাগে পাছপৰ্ট আইনমতে SI জনে এইটো এষ্টাব্লিছ কৰিব লাগিব যে হি ইজ এ পাৰ্চন লিভিং পাৰ্চন তেওঁক 5 বাৰ নটিচ দিওঁতে তেওঁ অহা নাই বুলি মোক পুলিচে জনাইছে পাছপৰ্টক আমি সেই কথাহে লিখি দিছিলোঁ যে হি কুড নট বি ভেৰিফাইড এজ হি ডিড নট প্ৰেজেণ্ট হিমছেল্ফ বিফৰ দ্য পুলিচ ঘৰত মাতিলেও পুলিচ যাব পাৰিলেহেঁতেন বা থানাত আহি হ'লেও সেইটোৰ কাৰণেহে এইটো খেলি মেলি হৈছে বাট এতিয়াও তেওঁক মই SPক কৈছোঁ তেওঁক মাতি আনি যদি তেওঁ সঁচাই পাছপৰ্ট বিচাৰিছে আমি ৰিভেৰিফিকেশ্যন কৰি দি দিব পাৰিম দেয়াৰ ইজ ন' ইছ্যু ধন্যবাদ এটা বাক্য এড কৰিব কৈছোঁ মাননীয় অধ্যক্ষ মহোদয় আমি সকলোৱে জানো স্বাধীনোত্তৰ প্ৰায় ৭৫ বছৰ পাৰ হোৱাৰ পিছতো অসমৰ বা ভাৰতবৰ্ষৰ প্ৰত্যেকটো জনগোষ্ঠী বা জাতিয়ে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত সমানে সুযোগ সুবিধা পোৱা নাই আৰু সেইকাৰণে আমাৰ ৰাজ্যিক চৰকাৰে ৮০ৰ দশকক এখন আইন আনিছিলে যে ডিষ্ট্ৰিক্ট ৱাইজ তৃতীয় আৰু চতুৰ্থ বৰ্গ চাকৰি is not adequately represented in the services under the state গতিকে মাননীয় অধ্যক্ষ মহোদয় মই এটা উদাহৰণ দিছিলোঁ বৰপেটা নালাগে আপুনি এতিয়া কি বিচাৰে এইটো কৈ দিয়ক এবাৰ 60টা পোষ্টৰ ৰিজাৰ্ভেশ্যন পলিচি ৰাখিব লাগে 99% আপুনি ক্লিয়াৰ হ'ব খুজিছে মই মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ কৰিব খুজিছোঁ অকল মুছলমান নহয় চাহ জনগোষ্ঠীৰ মানুহ ডিপ্ৰাইভ হৈ আছে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত তেনেকৈ বিভিন্ন জনগোষ্ঠী আমাৰ এটলিষ্ট 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত যাতে ডিষ্ট্ৰিক্ট ৱাইজ পপুলেশ্যন ৰিফ্লেকশ্যন অফ পপুলেশ্যন পেটাৰ্ণ যিখন আইন আছিলে সেই আইনখন যাতে কাৰ্যকৰী কৰা হয় ইয়াত কোনো পাৰ্টিকুলাৰ জনগোষ্ঠীৰ কথা কোৱা হোৱা নাই মুখ্যমন্ত্ৰী ডাঙৰীয়া একেলগে মই কৈ দিওঁ অধ্যক্ষ মহোদয় অধ্যক্ষ মহোদয় এটা কথা আৰু যে এই যে যিবিলাক ইণ্টাৰভিউ হ'ব এক্সাম যিটো হ'ব এইটো ডিষ্ট্ৰিক্ট ৱাইজ হ'ব চাগে নিশ্চয় ডিষ্ট্ৰিক্ট ৱাইজ হ'ব এইটো চেণ্টাৰ ডিষ্ট্ৰিক্ট ৱাইজে হ'ব নিশ্চয় 2 নম্বৰ কথাটো হৈছে অধ্যক্ষ মহোদয় যে মোৰ যিটো প্ৰশ্ন যিটো আছিলে মই যিটো হেৰি কৰিছিলোঁ যিটো যে এই যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কৈছিলে যে বৰাকবেলীৰ এপইণ্টমেণ্ট 3rd গ্ৰেড 4th গ্ৰেড বৰাকবেলীতে হ'ব তো এইটো জাষ্ট ক্লাৰিফাই কৰিব লাগে অন্তত আমাৰ ল'ৰাকেইটাই আমাৰ অঞ্চলত যাতে অন্তত 3rd গ্ৰেড 4th গ্ৰেড পাই যাতে এইটো মই অনুৰোধ জনাইছোঁ মাননীয় অধ্যক্ষ মহোদয় আমাৰ সংবিধানত আমি আৰ্টিকল 16ত যিটো ৰিলেক্সেশ্যন আছে ডেট ইজ ৰিগাৰ্ডিং কাষ্ট নট ৰিগাৰ্ডিং এৰিয়া আৰু সুপ্ৰিম কোৰ্টে কৈছে যে যিকোনো ষ্টেটৰ নিযুক্তিত ষ্টেটৰ প্ৰত্যেকটো এৰিয়াৰ মানুহক সুবিধা দিব লাগিব লোকেল এডভাৰটাইজমেণ্ট হ'ব পাৰে কিন্তু ধুবুৰীত যদি ষ্টেটৰ টকা লাগিছে আজি কৈছে যে ধুবুৰীৰ পোষ্ট কিন্তু টেক্সটোতো ধুবুৰীয়ে দিয়া নাই টেক্সটোতো ডিব্ৰুগড় বা গুৱাহাটীৰ মানুহে দিছে গতিকে ইয়াত কথাটো হ'ল যে যিখন আমাৰ পপুলেশ্যন বিল অসম এছেম্বলিত পাছ হৈছিল গভৰ্ণমেণ্ট ডিড নট নটিফাই দিয়াৰ আফটাৰ যিহেতু এখন আল্ট্ৰা ভাইৰাছ হ'ব বুলি ধাৰণা কৰা হ'ল ইয়াত কথাটো হ'ল যে আমি অসমৰ চিটিজেন্টৰ মাজত
এক্সেপ্ট ST SC আৰু OBC বাদ দি আমি বেলেগ ডিসক্ৰিমিনেশ্যন কৰিব নোৱাৰো আৰ্টিকল 14 বৰাক ভেলিৰো মোৰ এটা ইচ্ছা আছিল যে থাৰ্ড গেট ফৰ্থ গেট খিনি বৰাক ভেলিৰ পোষ্ট খিনি আমি বৰাক ভেলিত দিব পাৰো নেকি that we have examined আৰু কোর্ট আমাৰ যেটো লিগ্যাল এডভাইস আহিছে এটো হৈছে যে স্টেট cannot discriminate between its citizen এটো হল লিগ্যাল কথা যদি হাউসত কেতিয়াবা আপোনালোকে বিষয়টো ডিসকাস কৰে উইথ প্ৰপাৰ লিগ্যাল এডভাইস যেনেকৈ আজি আমি এটা ভাল ডিবেট কৰিছো যে ফান্ডামেন্টাল ৰাইটস ওপৰ নে ডিপি ওপৰ সো ঠিক আছে যেতিয়া ৰাইট টু প্ৰপাৰ্টি এক্ট টু ফান্ডামেন্টাল ৰাইটস আছিল আমি সিলিং এক্ট আনিলো তেতিয়া সুপ্ৰিম কোৰ্টে কলে যে ডিপি ওপৰ prohibitioner ক্ষেত্ৰত কলে ডিপি ওপৰ মই ইয়াৰ মাজতে এক্সামিন কৰিলো আকৌ কিছুমান কেছত কৈছে যে এইটো কেছত এফআৰ ওপৰ হাৰমনিয়াস যেটো ইন্টাৰপ্ৰিটেশন এতিয়া এই ধৰণে আমি এইটো চাব লাগিব যে যদি উইদিন দা সুপ্ৰিম কোৰ্ট মেন্ডেট লিগ্যাল কথা মতে যদি বৰাক ভেলিকো আমি সহায় কৰিব পাৰো যে গ্ৰেড 4 বেঙ্গলী ভাষা কয় অসমীয়া লৰাজন গলেও তাত ভাষাৰ কাৰণে নোৱাৰে যদি আমি সকলোৱে আইন এখন পাস কৰিব পাৰো বাট দা এক্ট হেজ টু ষ্টেণ্ড দা স্ক্ৰুটিনি অফ ল আমি দেখাত মই বহুত চেষ্টা কৰিছিলো যোৱা 5 বছৰ যে এটলিষ্ট বৰাক ভেলি কাৰণে এটো কৰিব পাৰো নেকি কিন্তু আমাক কোনো লিগ্যাল এডভাইস আমি নাপালো এটা কথা যে ল্যাঙ্গুৱেজৰ কথাটো আহিছিলে ল্যাঙ্গুৱেজটো এটা ডাঙৰ কথা যোৱা কালিও পেপাৰত আহি আছে মাজে মাজে বৰাকত অসমীয়া বঙালী লৈ লাগি থাকে কংগ্ৰেছ গভৰ্নমেন্ট and I think we should thanks also এটা বৰাক ভেলিৰ ল্যাঙ্গুৱেজ লৈ গণ্ডগোল হৈ আছে যে তেওঁলোকে অসমীয়া লিখিব খোজা নাই কিয় বঙালী লিখিব অসমীয়া লিখিব 1960 ত কংগ্ৰেছে ইয়াত অফিচিয়েল ল্যাঙ্গুৱেজ এক্ট কৰি থৈ গৈছে যে অসমীয়া ভাষাটো থাকিবই অল ওভাৰ দা ষ্টেট ইয়াতে আমাৰ বিটিআৰটো কেতিয়াবা কনফিউজন হয় কেতিয়াবা বৰাক ভেলিটো কনফিউজন হয় associate state language will not replace the official state language this is the mandate of 3 official state language or যেটো section 3 আমি পাস কৰা নাই কমলাক্ষ দেৱ পুৰকায়স্থই মাজে মাজে বৰাক ভেলিত কিছুমান স্টেটমেন্ট দি আছে মই ভাবো যে আমাৰ যিসকল পূৰ্ব প্ৰজন্মই কিছুমান কাম ইয়াত কৰি থৈ গৈছিল and that was a detailed debate প্ৰবীন্দ্ৰ ডেকা ডাঙৰে এখন কিতাপ লিখিছে আমাৰ সেই দিনাখন অসম বিধানসভা 3 দিন ডিবেট হৈছিল তাৰ ওপৰত লিখা কিতাপ 1960 ত অফিচিয়েল ল্যাঙ্গুৱেজ এক্ট হিচাপে তাত এটো এপ্ৰুভ হৈছিল যে অসমীয়া উইল বি দা অফিচিয়েল ল্যাঙ্গুৱেজ অফ ষ্টেট সেকশন 4 ত আনা হৈছিল যে সেকশন 5 যে উইদাউট ডাইলুটিং দা প্ৰভিজন অফ সেকশন 3 বৰাক ভেলিত দা ল্যাঙ্গুৱেজ অফ অফিস এণ্ড কমিউনিকেশন উইল বি বেঙ্গলী তাৰ মানে উইদাউট ডাইলুটিং সেকশন 3 হেকাৰণে মিনিং এইটো আছিল যে তাত অসমীয়া অফিচাৰ গলে অসমীয়াত কব বৰাক বঙালী গলে বঙালী কব আলটিমেটলি বৰাক উপত্যকা আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ মাজত সমন্বয়ৰ হাকুডাল অসমীয়া ভাষা দি নিৰ্মাণ হ'ব লাগিব দিস ইজ আ ষ্টেট ল্যাঙ্গুৱেজ ইকুৱেলি যোৱাকালি আমাৰ জয়ন্ত বসুমতাৰী ডাঙৰীয়াতে বড়ো কুৱেশ্যন আনিছে মই কৈছো যে আমাৰ সমষ্টি বিলাকত তাতে অসমীয়া ভোটাৰো আছে তুমি যে ষ্টেটখনৰ দলং এখনৰ কথা কৈ আছা সো ইউ ইউজ বুথ আসামিজ এণ্ড বডো ল্যাঙ্গুৱেজ which will satisfy all section of voters কাৰণ অসমত আমাৰ এনেকুৱা এটা অৱস্থা যে বঙালীও মানুহ আছে বড়ো আছে মিচিংও আছে আমি প্ৰত্যেক ল্যাঙ্গুৱেজক আমি সন্মান দিম কিন্তু লিঙ্গুই ফ্ৰিংকা হিচাপে This is all about lingui franca. Lingui franca হিচাপে আমি অসমীয়াটোক যেতিয়ালৈকে ৰাখি থম অসমৰ সাৰ্বভৌমত্ব ভৌগোলিক অখণ্ডতা থাকিব আৰু আমি এই হাউসত থাকি সদায় বিচাৰো যে অসমখন ওপৰত থাকক আসাম শুড বি দা প্ৰাইমেৰী অসমখন ওপৰত থাকক আৰু সেইটো কাৰণে মই কমলাক্ষ দেৱ পুৰকায়স্থ ডাঙৰীয়াকো বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে বৰাক আৰু ব্ৰহ্মপুত্ৰৰ মাজত আমি কতো ডিফাৰেন্স নিবিচাৰো মইতো বৰাক উপত্যকাত গলে মই চেষ্টা কৰো ম্যাক্সিমাম বঙালীত কথা কবৰ কাৰণে কাৰণ তাৰ ম্যাক্সিমাম মানুহে বঙালী বুজি পায় অসমীয়া বুজি নাপায় বাট সেইটোৰ মিনিং এইটো নহয় যে ৰাজ্য ভাষাৰ যেটো অসমীয়াৰ মৰ্যাদা সেকশন 3 দিয়া আছে সেইটো আমি নোহোৱা কৰিম কাৰণ সেইটো নোহোৱা কৰাৰ দিনাই বৰাক আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ মাজত সমন্বয়ৰ হাকুডাল ভাঙি যাব সো এইটো মই এই কনটেক্সটত কৈছো যে বৰাক উপত্যকাৰ যদি গ্ৰেড 4 পোষ্টখিনি বৰাকৰ মানুহকে আমি দিব পাৰো মই বেয়া নাপাওঁ আৰু এটো দৰকাৰী
কিন্তু লিগেলি এইটো এলাউ নকৰে। যোৱা 5 বছৰ মই বহুত চেষ্টা কৰিছো, মই ইলেকশ্যন মিটিঙত কিবা কৈ আহিলে তাক ৰাখিবৰ কাৰণে মই বহুত চেষ্টা কৰো, বাট তাৰপিছত মোক কোৱা হ'ল এইটো আমি নোৱাৰো। পপুলেশ্যন ৰিফ্লেকশ্যনৰ ওপৰতো যদি এনেকুৱা এটা প্ৰপাৰ ডিছকাশ্যন আমি লেংগুৱেজৰ ওপৰত এটা পাৰোঁ নেকি আপোনাক? এটা APSCৰ পৰা যিটো হেৰিখন উঠাই দিব খোজা হৈছে অসমীয়া, বাঙালী আৰু আপুনি মোচন আনিব। আপুনি ক'লে ভাল হয়। অধ্যক্ষ মহোদয়, আমাৰ ইয়াত ডাঙৰ সমস্যাটো হ'ল APSCৰ পৰা এইটো উঠালে ভাল হ'ব। গগৈ ডাঙৰীয়া, সন্মানীয় বিধায়ক, আমাৰ ইয়াত সমস্যাটো হ'ল বিধানসভা ৰুলত ইমান ডিভাইচ দিয়া আছে। মইতো এইটোৰ ওপৰত ডিবেট হ'লে ভাল পালোহেঁতেন। কোনো ডিভাইচত কোনেও এতিয়া নানিলে, আনিলে আহিব, আহিলে যদি মাননীয় অধ্যক্ষ নহয়, যদি ঠিক আছে, যদি মাননীয় অধ্যক্ষ মহোদয় এই বিষয়টো 301ত আনে আমি তাৰ উত্তৰ দিম। আজি আৰু মই এটা বিলৰ উত্তৰ দিব গৈ ৰিক্ৰুটমেণ্টৰ পৰা ACS লৈকে মানুহে অশান্তি পাব নহয়। APSCত ৰাখিব লাগে হয়তো নাই, আমি উত্তৰ দিম, ৰাখিব লাগে নালাগে এইটো বেলেগ কথা। গভৰ্ণমেণ্টৰ কি যুক্তিত আমি কৰিছো আমি বুজাই দিম, কোনো কথা নাই। এতিয়া মোৰ কথাটো হ'ল যে নেক্সট সেশনত বা তাৰ পৰৱৰ্তী পৰ্যায়ত যদি হাউসে এটা প্ৰপাৰ কনষ্ট্ৰাকটিভ ডিছকাশ্যন কৰিব খোজে উইথ প্ৰপাৰ লিগেল এইড, তো মোৰ ইয়াৰ ওপৰত আলোচনা কৰাত কোনো বাধা নাই। কিন্তু এটা কথা আপোনালোকে ৰাখিব যে ধুবুৰী হওক, গোৱালপাৰা হওক, শিলচৰ হওক, যিবিলাক চাকৰি ওলায় তাৰ দৰমহাটো কিন্তু গোটেই অসমৰ টেক্স পেয়াৰে দিয়ে। আমাৰ বহুতে কয় এইটো মোৰ লোকেল পোষ্ট, কিয় মই চাকৰি নাপাম। এইটো বুজি নাপায় যে মোৰ গাঁওখনৰ মানুহৰ টকা দি এইটো দৰমহা নহয়, দৰমহাটো আহে কিন্তু আন কোনোবা জাগাৰ মানুহৰ টেক্সৰ পৰা। সেইকাৰণে এটা এই ঠিক AGP গভৰ্ণমেণ্ট হোৱাৰ পিছত, অসম আন্দোলনৰ পিছত লাহে লাহে লোকেল শব্দটো আহি গ'ল, আগত এইটো নাছিলে। এই লোকেল শব্দটোৰ পৰা আচলতে লোকেল ৰিচোৰ্চ নহয়, ৰিচোৰ্চ কিন্তু চবেই দিয়ে। সেইকাৰণে আমি এটা কথা, এই কথাবিলাকে যাতে অসমৰ একতাটো ডিষ্টেবিলাইজ নকৰে। আৰু মেৰিট, আজি আমি ইয়াত চব গোট খাইছো, এটা পপুলেশ্যন পেটাৰ্ণটো ৰিফ্লেক্ট কৰিব যাওঁতেই ধুবুৰীত যদি চোকা হিন্দু মানুহ এজনে চাকৰি নাপায় বা কামৰূপত যদি চোকা মুছলমান ল'ৰা এটাই চাকৰি নাপায়, দেট ইজ অলছো এ ভেৰি ভেৰি ডিফিকাল্ট প্ৰপজিশ্যন। যি পোষ্টে নক মই চোকা হয়, সেইকাৰণে দিছ ইজ এ ভেৰি চিৰিয়াছ মেটাৰ। আৰু হাউসে যদি কেতিয়াবা ভাল কৰি ডিছকাছ কৰে, আই এম উইলিং টু ডিছকাছ দিছ ইছ্যু। আৰু আপোনাৰ জন্ম নিয়ন্ত্ৰণৰ ইছ্যুটো হাউসত আহিলে মই আলোচনা কৰি ভাল পাম। ধন্যবাদ। ইমানখিনি আৰু কি লাগে? আৰে বিধানসভা এটা আপোনালোকে বাহিৰত কথা পাতি লওক, হাউচত জানাৰ কাৰণে প্ৰয়োজন নাই। যিখিনি এই বিলৰ ওপৰত জানিবলগীয়া আছে হাউচত জানিম। ইণ্ডিভিজুৱেল যদি কাৰোবাৰ কিবা জানিবলগীয়া থাকে প্ৰাইভেটলি মুখ্যমন্ত্ৰী ডাঙৰীৰ লগত কথা পাতি জানিব। বিধেয়কখনৰ 2, 3 আৰু 4 নং দফা 3টা সংশোধনী প্ৰস্তাৱ নাই। 2, 3 আৰু 4 নং দফা 3টা সদনৰ মজিয়াত দাঙি ধৰিলেও প্ৰশ্নটো হ'ল 2, 3 আৰু 4 নং দফা 3টা বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফা কেইটাৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 2, 3 আৰু 4 নং দফা 3টা বিধেয়কখনৰ অংশ। মাননীয় সদস্য শ্ৰী কমলেশ্বৰ দেৱ পুৰকাষ্ট আৰু শ্ৰী মিছবাহুল ইছলাম লস্কৰ, আপোনালোকৰ সংশোধনী 5 নং দফাত যিটো আনিছে প্ৰস্তাৱ, এয়া উঠাই ল'বনে? উঠাই নলয়। যিসকলে তেখেতসকলৰ সংশোধনী প্ৰস্তাৱ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো নহয়ৰ সপক্ষে সংশোধনী প্ৰস্তাৱটো নাকচ হ'ল। দফা নং 5 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে 5 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 6 নং দফাত মাননীয় সদস্য শ্ৰী অখিল গগৈ, ভৰতচন্দ্ৰ নৰ, আব্দুল বাতিল খণ্ডকৰ, প্ৰদীপ চৰকাৰ আৰু আব্দুছ চৌহানৰ আলী চৰকাৰ, আপোনালোকৰ সংশোধন কেইটা আছিলে প্ৰস্তাৱ, আপোনালোকে প্ৰস্তাৱ প্ৰত্যাহাৰ কৰিব। সংশোধনী প্ৰস্তাৱ প্ৰত্যাহাৰ কৰিলে
হেতুৰ কাৰণে দফা নং 6 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 6 নং দফাটো বিধেয়কখনৰ অংশ হ'ল এতিয়া বিধেয়কখনৰ 7 নং দফাত মাননীয় আব্দুল বাতিল খণ্ডকা প্ৰদীপ সৰকাৰ আব্দুল সোহান আলী আপোনালোকৰ সংশোধনী যিটো প্ৰস্তাৱ সেইটো উঠাই ল'বনে উঠাই লৈছে গতিকে দফা নং 7 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 7 নং দফাটো বিধেয়কখনৰ অংশ হ'ল এতিয়া বিধেয়ক নং 8 নং দফাটোত মাননীয় সদস্য আব্দুল বাতিল খণ্ডকা প্ৰদীপ সৰকাৰ আব্দুল সোহান আলী অখিল গগৈ তেখেতসকলৰ আছে সংশোধনী প্ৰস্তাৱ আপোনালোকে উঠাই ল'বনে সকলোৱে উঠাই ল'লে এতিয়া উঠাই লোৱাৰ কাৰণে 9 নং দফা বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 9 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 10ৰ পৰা 17 নং দফা কেইটাত সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 10ৰ পৰা 17 নং দফা কেইটা সদনৰ মজিয়াত দাঙি ধৰিলো প্ৰশ্নটো হ'ল 10ৰ পৰা 17 নং দফা কেইটা বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফা কেইটা সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 10ৰ পৰা 17 নং দফা কেইটা বিধেয়কখনৰ অংশ হ'ল 18 নং দফাত মাননীয় সদস্য আব্দুল বাতিন খণ্ডকা প্ৰদীপ সৰকাৰ আব্দুল সোহান আলী তেখেতসকলৰ সংশোধনী প্ৰস্তাৱ আছে আপোনালোকে উঠাই ল'ব তো প্ৰস্তাৱ উঠাই ল'লে দফা নং 18 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 18 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 19 নং দফাত মাননীয় সদস্য শ্ৰী আব্দুল বাতিন খণ্ডকা প্ৰদীপ সৰকাৰ আব্দুল সোহান আলী সৰকাৰ তেখেতসকলৰ সংশোধনী প্ৰস্তাৱ আছে মই ভাবো তেখেতসকলে উঠাই ল'লে তো সেইটোৰ কাৰণে দফা নং 19 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 19 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 20 আৰু 21 নং দফাটো সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 20 আৰু 21 নং দফাটো সদনৰ মজিয়াত দাঙি ধৰিলো প্ৰশ্নটো হ'ল 20 আৰু 21 নং দফাটো বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 20 আৰু 21 নং দফাৰ দুটা বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভৰ সদনত দাঙি ধৰিলো প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত পৰিসৰ আৰু আৰম্ভণ বিধেয়কখন অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল এতিয়া মই মাননীয় মুখ্যমন্ত্ৰীক বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালো মুখ্যমন্ত্ৰী ডাঙৰীয়া মাননীয় অধ্যক্ষ মহোদয় the Assam Direct Recruitment Commissions for Analogous Post in Class 3 and Class 4 Bill 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলো এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল the Assam Direct Recruitment Commissions for Eligible Post in Class 3 and Class 4 Bill 2021 পাৰিত কৰা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল বিধেয়কখনো পাৰিত কৰা হ'ল The House adjourned till 4 p.m.
मालयसियायाव दैबाना 14 थैबाय आरो 77,000 सुबुङा हालाय हाबाय। आसाम जातीय परिषदा रेनिक पुवा शर्मानि हा केलेंकारिखौ नायबिजिरनो दाबि खालामदों। आगु बेलटि अनसाय आफादा खावनायाव गावबाय। कार्बि आंलं आरो डिमा हासावआव गोदानै जोनोम मोनबावबाय। शशिकान्त दासनो 24 घन्टानि गेजेराव जाहोन खिन्थानो एपिसि नि नटिस। दानिया फैदो आबुं रादाबाव। गोजां बोथोरनि समावबो अबथिरायै मालयसिया हादोरनि गासै मोन7 रायजोआव थांनाय 40 घन्टानिफ्रायनो जिरायनाय गैयाजासे रोजा अखा हानायाव गासै 14 सुबुंनि जिउ खहा जादों आरो 77,000निबो बांसिन सुबुङा हालाय-हाफाय जानांदों। अदेबानि आथिखालाव फाइकि हानजा आरो मावसोम हानजानि हेफाजाबाव नाव बायदिनि जोहै रैखाथि होनो थाखाय खामानि मावगासिनो होननानै सुलुङाव फोरमायदों। बयनिख्रुइबो बांसिन पाहां आरो सेलांगर रायजोआव गाज्रि गोहोम गोग्लैदों। मालयसिया संसदनि हेंथा दोलोआरि एमपि फुजिया सालेहआ सोरखारनि खामानियाव जोबोर लेहेम जादों आरो जेरैबायदि गोख्रोङै राहा लानांगौमोन नाथाय बेबायदि राहा लायाखै होननानै अजद दैखांदों। नोजोर होनो गोनांदि पाहांआव गासै 41,000 सुबुङा रिलिफ केम्पआव थानो गोनां जादों आरो सेलांगर रायजोआव गासै 26,000 सुबुङा रिलिफ केम्पआव थानो गोनां जादों। बेनि अनगायैबो शाह आलम नोगोरावबो गोबां सुबुङा हालाय-हाफाय जानांनाय खौरां मोन्दों। गिबि मन्त्रि डक्टर हिमन्त बिश्व शर्मानि बिसि रेनिक पुवा शर्मानि मुङाव दासान्दि हा केलेंकारिनि सोमोन्दै गोबां ससियेल मिडियायाव आराव जासोनायखौ नोजोर होनानै आसाम जातीय परिषदा बे केसखौ नायबिजिरनांगौ होननानै गाहाय मन्त्रि नरेन्द्र मदिनिसिम दाबि
अनजालि नों गोरबोनि अनसुलाय नों सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि गोसो जायो अराय नोंनि खाथियाव थानो गोसो जायो अराय नोंखौ खाथियाव मोनो थैस' थांस' अराय जिउनि नों जोनोम जोनोम अराय जिउनि नों गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि जानाय लोंनाय उन्दुनाय बावगोमालाङो गोसोआव मानिबा रादाब सौग्राव फैयो लाजिनाय गिनाय हाबा हुखा बावगोमालाङो गोसोआव मानिबा सानदुं बेरखांफैयो फाल्गुननि जावलिया बारजों नोंखौ लाना गोरोबफानो हास्थायो अराय जिउनि देवलनि रंजासुलि बोथोराव लुबैयो गोसोआ नोंनि आखाइजों गोजा आबिरनि गाब गानो नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि
sona dandisini muluk sangsara Gosoनि सिमांखौ गावदां अखाफोर बादि मोगथाङाव महर होनि जोंथि अलंबारा गोजोङै दङ जेब्ला गोरबोनि अनलायनायखौ थैस' थांस'नि नों दानागार आं दानागार रुजु रुमु सनानि संसार दालांनि बे बुहुम बिखाया नों गावदां अखाफोर नों जोंथि अलंबार नों गावदां अखाफोर गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दसे नों मुलुग संसारनि नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दसे नों मुलुग संसारनि Wangi
नोंबोदो गोसोखौ हमथानो जुगामि जागोन जोंनि अनलायनाया जुगामि जागोन जोंनि अनलायनाया नेरसोन थागोन सुबुं माहारिनि नेरसोन थागोन सुबुं माहारिनि ओ आंनि अनसुलि लोगो नों आंनि अराय समनि थांना थानायनि मोनसेल' लामाजों बोहैलांहोगोन अराय गोजोन दैमु बोहैलांहोगोन अराय गोजोन दैमु फाग्ला बादि जालांबाय
बुजिनो बेसाना मानो ओंखारो बेहरा मानो जायो बे अखाया मानो हायो बे मेगना मानो मोदै गयो आंनि मेगनाव आंनि गोसोआव सावगारिल' दं नों रजेनिल'से मिनिबाला सावगारि बावनो हाया नागिरो आं नोंखौ मोजां मोननायनि साजानामा थेवबो सहायथारगोन आं नों हिन्जाव गोदानखा आंनि जोनोम जुलिनि बेसाना मानो ओंखारो बेहरा मानो जायो बे अखाया मानो हायो बे मेगना मानो मोदै गयो आंनि गोसोआ मानोदि नोंखौल' सानो सना नोंखौल' सानो आंनि गोसोआ मानोदि नोंखौल' सानो बेसाना मानो ओंखारो बेहरा मानो जायो बे अखाया मानो हायो बे मेगना मानो मोदै गयो
गिङारिसो ओरैबो रुगुं मोना ओरैबो रुगुं मोना दैमा गेजेराव थाबाय आं आनि आनि नङा आं राजखान्दा नङा राजपुत नङा राजखुंगुर साबोबाय खेबसे नोजोरावनो जुगामि देंखो सुजुबाय
बिखा बिखे खांग्लिबाय বন্ধ কৰিবৰ কাৰণে আমি ট্ৰেনজিট সিস্টেম কৰিব লগা হৈছে বুলি কৈছে কিন্তু তেওঁলোকে যেটো স্মাগলিং কৰে এটোটো অফিচিয়েল নহয় এটা আনঅফিচিয়েলি কৰে তাৰ কাৰণেটো তেওঁলোকে ট্ৰেনজিট পাছ তেওঁলোকে নলয় যিবিলাকে স্মাগলিং কৰি আছে তেওঁলোকেটো ট্ৰেনজিট পাছ নলয় তেওঁলোকে কাৰণ তাত ট্ৰেনজিট সিস্টেম তাত নাহে বস্তুটো এতিয়া মই বুজি পোৱা নাই যে অৰুণাচলৰ মানুহ এই সিস্টেমটো আমাৰ ইয়াত কিমান ইন্ট্ৰোডিউস কৰিব লগা হ'ল কাৰণ 94% ম্যানুফ্যাকচাৰ আমাৰ অসমতে হয় এটা অন্য ৰাজ্যৰ পৰা মদ বেছি নাহে আমাৰ ইয়ালৈ বা মেঘালয়ৰ মদ অৰুণাচললৈ নাযায় বেছি বা অৰুণাচলৰ মদ নাগালেণ্ডলৈ নাযায় বস্তুটো এই সিস্টেমটো মই আপোনাৰ পৰা জানিব বিচাৰিছো এই এমেন্ডমেন্টৰ যোগেদি আৰু মই ইয়াত আনিছো এটা যে আপোনালোকে ইয়াত যিটো এই সেকশনত যেটো পেনাল্টিৰ যেটো সিস্টেম আছে ইয়াত আপোনালোকে যে কনসাইনৰ ড্ৰাইভাৰ আৰু ট্ৰান্সপোৰ্টাৰ বুলি বোধহয় কাক বুজাইছে মানে ট্ৰান্সপোৰ্ট এজেন্সিক বুজাইছে নে ট্ৰান্সপোৰ্ট মালিকক বুজাইছে মইতো ইয়াত আনিছো যে ট্ৰান্সপোৰ্ট গাড়ীৰ মালিককো মানে ইয়াত পেনাল্টি আনিব লাগিব যে তেওঁৰ গাড়ীয়ে যদি মদৰ স্মাগলিং কৰে বা ট্ৰানজিট সিস্টেমটো নামানাকে ভাইলেট কৰিবলৈ যদি ইনভলভ হয় তেতিয়ালে গাড়ীৰ মালিককো এই আউটালৈ এই আইনৰ আউটালৈ আনিব লাগে ইয়াত ট্ৰান্সপোৰ্টাৰ বুলি কওঁতে বোধহয় আপোনালোকে ট্ৰান্সপোৰ্ট এজেন্সিক বুজাইছে ট্ৰান্সপোৰ্টাৰ লিখা আছে ট্ৰান্সপোৰ্ট অনাৰ লিখা নাই সেইখিনি মই মাননীয় মন্ত্ৰীৰ পৰা জানিব বিচাৰিছো মাননীয় মন্ত্ৰী উপাধ্যক্ষ মহোদয় একেলগে দিব উত্তৰটো আপোনাৰ সংশোধনী আছে হয় ভৰতনৰ ডাঙৰীয়া যেটো কথা কৈছে আমাৰো বুজাত অলপ অসুবিধা হৈছে নিশ্চয় মন্ত্ৰী ডাঙৰীয়াই এই বিষয়ে ডিটেইলছ অলপ বুজাই দিব কাৰণ তেওঁ কৈছে যে ট্ৰানজিট মিন্স টু মুভ ফ্ৰম প্লেস আউটসাইড দ্য ষ্টেট অফ এনাদাৰ প্লেস আউটসাইড এইটোত আমাৰ অসুবিধাটো কি হৈছে ষ্টেট ডিপাৰ্টমেণ্টৰ কিবা লাভ লোকচান বা বেছিক স্মাগলিং হৈছে নেকি ইয়াৰ পৰা তেনেকুৱা কিবা হৈছে নেকি স্মাগলিং হৈ আছে আমিতো জানো কিন্তু এইটো কৰাৰ পিছত প্ৰিভেনশ্যনত কিবা সহায় হৈছে নেকি মই জানিব বিচাৰিছো মাননীয় উপাধ্যক্ষ মহোদয় আমাৰ সম্মানিত দুগৰাকী বিধায়ক
যিসকল মই ভাবোঁ যে তেওঁলোক খুব কনচাৰ্ণ হয় ৰাজ্যৰ হকে আৰু তেওঁলোক বহুতখিনি কথা নিজে নিজেই ভালকে গম পায় আৰু গম পায় এইকাৰণেই এই কথাবিলাক আমাৰ ভৰতনৰো ডাঙৰীয়াৰ যোগেদি আমি অলপ তেওঁ যেতিয়া বক্তব্য ৰাখে আমি কথাটো তেওঁ প্ৰকাশ কৰিছে হয় আমাৰ মানে এই কথাটো সঁচা যে আপোনালোকে জানে ভালকে যে অৰুণাচলৰ যেটো আমাৰ এক্সাইজ ৰেভিনিউ যেটো আমি তেওঁলোকে লয় আৰু আমাৰ ইয়াতে এটা ডিফাৰেন্স আছে বা মেঘালয়ৰ লগতো অলপ ডিফাৰেন্স আছে প্ৰেক্টিক্যাল কথাটো এনেকুৱা যে এই যে আমাৰ ইলিগাল যেটো ট্ৰানজিট হয় হেতু আমি ধৰি থাকো যেনেকুৱা আপুনি ক'লে অলপ আগতে যে আমি পাই থাকো এতিয়া মাজে মাজে আপোনালোকে দেখিব যে আমি নন ডিউটি পেইড গাড়ীবিলাক আমি কেতিয়াবা ধৰো এতিয়া গাড়ীবিলাকে কি কৰে বা আমাৰ ইয়াতে যেহেতু আমি ট্ৰানজিট পাছৰ কথাটো কৈছো এটোৰ মূল কাৰণটো হল যেনেকুৱা ভৰতনৰো ডাঙৰীয়াই কৈছে যে বাহিৰৰ পৰা এজন মানুহে অৰুণাচলত তেওঁ লিগাৰ সেল কৰিব পাৰে বাহিৰত যদি কিবা ওয়াৰহাউস আছে আমাৰ অসমৰ বাহিৰত বা মেঘালয়ত আছে হি নাগালেণ্ডত হয়তোবা অফিচিয়ালি নোৱাৰে ড্ৰাই ষ্টেট বা কিবা কিবিৰ কাৰণে কিন্তু ওচৰ পাজৰে থকা যে ঠাইবিলাক আছে এই ঠাইত তেওঁলোকে কোনো না কোনো পদ্ধে লৈ যায় আৰু প্ৰেক্টিক্যাল কথাটো হল যে এনেকুৱাতো নহয় যে ধৰক আমাৰ অৰুণাচলৰ ফালৰ পৰা ওয়েস্ট বেংগল পঠাব নোৱাৰিব বা ওয়েস্ট বেংগলৰ ফালৰ পৰা মেঘালয় পঠাব নোৱাৰিব দুইজনে যৰ পৰা আনে আৰু আনিব এই ক্ষেত্ৰত প্ৰবলেমটো হৈছে যে তেওঁলোকে যেতিয়া আমাৰ অসমৰ কৰিডৰটো ইউজ কৰে অৰুণাচলৰ নামতে পারমিট কাটিলে আৰু এটো ড্ৰপিং কৰি দিলে আমাৰ গুৱাহাটী আনি বা আমাৰ গোলাঘাটত আনি ড্ৰপিং কৰাত মানে কি হল আমি কিন্তু অসম চৰকাৰে 1 টকাও আমি ইয়াতে ৰেভিনিউ আৰ্ন কৰিব নোৱাৰো কাৰণ পারমিটটো কাটা আছে হেই তেওঁলোকৰ নামত অৰুণাচলৰ কোনো এটা ঠাইৰ নামত এই ক্ষেত্ৰত আমি হয় আমাৰ এক্সাইজৰ ফালৰ পৰা আমি কন্ট্ৰোল কৰাৰ কাৰণে ভিজিলেন্স ৰাখাৰ কাৰণে আমি চেষ্টা কৰি আছো এতিয়া এই কিছুদিন হল আমাৰ অৰ্ডিনেন্সৰ যোগেদি আমি যেতিয়া এই ট্ৰানজিট পাছৰ কথাটো কলো তেতিয়া বহুতখিনি আমি দেখিলো যে অলপ যিসকলে কৰে এই কামবিলাক তেওঁলোক বহুত অলপ চিন্তাত পৰিছে বা তেওঁলোকে অলপ প্ৰবলেম পাইছে আগতে মানে হয় এক্সাইজে বা পুলিচে ধৰিলেহে ধৰা পৰে নধৰাতো কিছুমান গাড়ী ওলাই যায় এনেকুৱা থাকিব পাৰে বা আছে কিন্তু এতিয়া কথা হৈছে যে যেহেতু আমাৰ কৰিডৰটো তেওঁলোকে ব্যৱহাৰ কৰিব লাগে যদি লাগে আমাৰ ইয়াতে পঠাবতো আমাৰ আপত্তি নাই বা আমাৰ ইয়াৰ পৰা যেতিয়া আমাৰ উইদিন ষ্টেট থাকিব আমাৰ আপত্তি নাই কাৰণ ইটোৰতো আমি অলৰেডি আমাৰ ইয়াৰ ফালৰ পৰা আমি তেওঁক এলাও কৰিলোৱে কাজেই বাহিৰৰ কোনো ষ্টেটৰ ফালৰ পৰা যদি আমাৰ কৰিডৰটো ব্যৱহাৰ কৰে তেনেহলে আমাৰ কমিশনাৰৰ ইয়াতে আগতেই টিপিৰ কাৰণে তেওঁলোকে লিখিব লাগিব টিপিৰ কাৰণে তেওঁলোকে আজিকালি অনলাইন জৰিয়তে আমাৰ এক্সাইজ বহুত দিনৰ পৰা চলি আছে তো ধৰক অৰুণাচলে বেলেগ ঠাইত পঠাব আমাৰ কৰিডৰটো ইউজ কৰিব তেতিয়া তেওঁ আমাৰ কমিশনাৰক লিখিব আৰু কমিশনাৰে এই ট্ৰানজিট পাছটো এলাও কৰি আমাৰ যেটো বৰ্ডাৰিং ডিস্ট্ৰিক্ট তেওঁক আগতে কৈ দিব যে অমুক গাড়ী ইমান নাম্বাৰত আমি এই টিপিটো দিলো ইয়াতে আমাৰ ফাইনান্সিয়াল লাভটো যিমানই আছে খুব বেছি নাই ইয়াতে আমি এনেকুৱা ফিজো ধাৰ্য কৰা নাই কিন্তু আসলতে এই ইলিগাল ট্ৰান্সপোৰ্টেশনটো এটো বন্ধ কৰাৰ কাৰণে আমি এই কামখিনি মানে এটো আমাৰ এই ট্ৰানজিট পাছটোৰ কাৰণে আমি ব্যৱস্থা কৰিছো আৰু ভৰতনৰো ডাঙৰীয়াই খুব এটা কথা কৈছে যে হয় তো কৈছে আমি লিখিছিলো যে তো amendment anile in sub clause 2 of clause 4 of the proposed bill in between the punctuation mark comma and word fail appearing in line the words transport owner shall be inserted transport owner কথাটো লিখাৰ কাৰণে তেওঁ আমাক কৈছে
আমি দিছিলো এনেকুৱা আমিও মানে চিন্তাধাৰা কৰি আমি দিছো ইয়াতে আমি লিখিছিলো ইয়াতে আমি লিখিছিলো ইন কেস the consignor, driver or the transporter fails to comply with the provisions of subsection 1 above, they shall be liable for penalty and prosecution as per the provision of act. আমি এই কথাটো কৈছিলো আমি এই চিন্তা কৰি কৈছিলো যে হয় যিজনে কনসাইনমেন্টটো পঠাব তেওঁৰ এটা ৰেসপন্সিবিলিটি থাকিব আৰু লগতে ড্ৰাইভাৰ যিজন তেওঁৰ ৰেসপন্সিবিলিটি থাকিব আৰু যিজন ট্ৰান্সপোৰ্টাৰ নিঃসন্দেহে সাপোজ মাননীয় এজন ধৰক বিধায়কেৰে কোনো ঠাইত এটা গাড়ী কিনিলে কিনি সি ট্ৰান্সপোৰ্টাৰক দি দিলে এতিয়া ট্ৰান্সপোৰ্টাৰে চিন্তা কৰিব যে কাৰ মালটো ল'ব কেনেকুৱা ল'ব সিটো আৰু চিন্তা নকৰে মাইকিয়াকে এটা কণ্ডিশ্যনত দিলে তো ট্ৰান্সপোৰ্টাৰে বেয়া কামটো কৰিব এই কাৰণে মালিকক আকৌ ধৰিব লাগিব এই কাৰণে আমি দিয়া নাছিলো কিন্তু যদি আপুনি ভাবে বা আপোনালোকে ভাবে যে ওয়াইডার সেন্স অফ সিটো হলে আৰু অলপ স্ট্রং হয় এটো আমাৰ আপত্তি নাই কিন্তু আমি প্র্যাকটিক্যালি আমি যেটো লিখিলো ইয়াতে ট্রান্সপোর্টার মানে ট্রান্সপোর্টারের যেটো জিম্মাত দিয়া থাকে গাড়ীবিলাক বিল বা বিলটি গুটেখিনি তেওঁৰ হেৰিত যায় তেওঁৰ নামত যায় কাজেই তেওঁ তো পানিশেবল হবই আৰু যদি ভাবে যে নহয় আৰু ক্লিয়াৰ কৰি লিখিব লাগে তেনেহলে হয়তো আমি প্রয়োজন নাছিল হয়তো আমি বহুত চিন্তা কৰি দিছো ইন কেস দ্য in case the driver of the driver কথাটো কোৱাৰ পাছতে এই কথাটো যদি আপুনি দি দিয়ে যে owner of the vehicles বা এনেকুৱা যদি আপোনালোকে দিয়ে তেনেহলে সম্ভৱত হয় কিন্তু নিদিলেও হয় আপুনি এনেকুৱা মানে হেৰিটো আনিছে এতিয়া আপুনি চিন্তা কৰক যে যদি ভাবে আমি কনসাইনমেন্ট যেটো আহে কনসাইনমেন্ট যিজনে পঠায় তেওঁ আৰু ড্ৰাইভাৰ আৰু ট্ৰান্সপোৰ্টাৰ আমি তিনিজনক ইয়াতে আনিছো কাজেই যদি ভাবে যে না ঠিক আছে আৰু কিবা বহল দৃষ্টিত আৰু ওনাৰৰ কথাটো আর যদি তেনেহলে এই ড্রাইভারের পাছতে এন্ড ওনার অফ দ্য ভেহিকলস এনেকুৱা লিখিব পাৰে থ্যাংক ইউ কিয় আমাৰ যেটা কেটল বিলৰ আজি যেটা এমেন্ডমেন্টত মাননীয় মুখ্যমন্ত্ৰীয়ে ক'লে নহয় যে যেটো গাড়ীৰে গৰু আনিব এই গাড়ীটো বহুতে জ্বলাই দিয়ে এখানে গভৰ্ণমেণ্টে এটা গাড়ীটো সিজ কৰি গাড়ীটো চৰকাৰে বিক্ৰী কৰি দিব মানে গৰুটো আনাৰ কাৰণে বিক্ৰী কৰি দিব তো আমি মদ আনাৰ কাৰণে গাড়ীটো আমি পেনাল্টি কিয় লগাব নোৱাৰো মালিকক গাড়ী মালিকক আপুনি ড্ৰাইভাৰক লগাইছে লগাইছে আৰু ট্ৰান্সপোৰ্টাৰ লগাইছে ট্ৰান্সপোৰ্টাৰ লিখিছে তাতে ট্ৰান্সপোৰ্ট ভেহিকল অনাৰটোৰ নাম নাই ইয়াতে ডাঙৰীয়া মানে প্ৰবলেমটো কি হয় মানে তেওঁ বিচাৰিছে যেটো কেটেল বিলত যে গাড়ীটো একশন কৰি দিয়ে না আমি বুজিছো আমি কিয় লগোৱা নাছিল ইয়াত গাড়ীটো নজ্বলে মানে উপাধ্যক্ষ 1 মিনিট স্যার একেলগে উত্তৰ দিব না ভৰত নৰৰ ডাঙৰীয়া খুব ৰাইটলি কথা এটা কৈ আছে ট্ৰান্সপোৰ্টাৰে নেগলিজেন্স কৰিব পাৰে মালিক যদি ইনক্লুড হৈ থাকে তেতিয়াহলে তেওঁলোকৰ এটা ভয় এটা থাকিব কিন্তু এইখিনিতে এক লাইন মই কৈ দিছো মাননীয় মন্ত্ৰী ডাঙৰীয়া আপোনালোকে কৰোনা কালত এইখিনি মই সুযোগ লৈছো কৰোনা কালত প্ৰত্যেক খুচুৰা ব্যৱসায়ী বিলাকৰ পৰা আপোনালোকে বেছি দামত কিনিবলৈ দি আপোনালোকে পইচা অলপ জমা লৈছিলে 4 লাখ 10 লাখ 20 লাখ 30 লাখলৈকে আছিল সেইটো আপোনালোকে ৰিটাৰ্ণ দিয়া নাই খুচুৰা ব্যৱসায়ী সকলক সেইটো এক লাইন কৈ থৈ দিলে ভাল পাম এক্সাইজৰ লগত আপোনাৰ এটো কেনেকা আহিল হেৰি তাহা নাই তথাপি আপোনাৰ কথাৰ সম্মানাৰ্থে মই মানে হেৰি কৰিম কথাটো হৈছে যে আমি কিয় ওনাৰ অফ দ্য ভেহিকলস লগোৱা নাছিলো মূল কাৰণ হল আজি মাননীয় ভৰত নৰৰ ডাঙৰীয়াই এখন গাড়ী কিনিলে বা এনেকুৱা বহুত মানুহে কিনি ট্ৰান্সপোৰ্টাৰৰ ইয়াতে তেওঁলোকে দি দিয়ে দিয়াৰ পাছতে কি হয় ট্ৰান্সপোৰ্টাৰ নিজে তেওঁৰ ৰেসপন্সিবিলিটি লয় তেওঁ কনসাইনমেন্টটো পঠায় তেওঁ কিবা কৰে এতিয়া গাড়ীৰ মালিকজন হয়তো ভদ্ৰ মানুহ আছে তেওঁ কিবা এটা সোর্স অফ ইনকামের কাৰণে দিলে এনেকুৱাও আছে বহুত আৰু এনেকুৱা কি ট্ৰান্সপোৰ্টাৰ যিসকল আছে বেছিভাগই তো ট্ৰান্সপোৰ্টাৰ মালিক নহয়
মালিক হয় কিবা বেলেগ এজন প্ৰফেচাৰে কিনিব পাৰে, ডক্টৰে কিনিব পাৰে, দিব পাৰে। এই কথাটো চিন্তা কৰি আমি দিয়া নাছিলো যে যেহেতু আমি কনসাইনমেন্টটো ধৰিম, কাজে এই ক্ষেত্ৰত খুব নেচাৰেলি তেওঁ মানে পানিশেবল হ'বই। এতিয়া যদি আপুনি ভাবে যে না ঠিক আছে বা আপোনালোকে ভাবে যে এই কথাটো লিখিলে আৰু ভাল হ'ব, আমাৰ প্ৰেক্টিকেলি কোনো হেৰি নাই। আৰু হয়, মই এই কথাটোৱে কৈছো, আমি মালিকের ওপৰত এগ্রি কৰিছোৱে, কাৰণ ট্ৰেন্সপোর্টার যিজন সি মালিকেই হয়, ড্রাইভার যিজনে লৈ আনিব প্ৰাইভেট গাড়ী, ড্রাইভার এন্ড ওনার অফ দ্য ভেহিকলস আমি ঠিক আছে, মই তো কলো আমার আপত্তি নাই। আৰু আপুনি যেটো কৈছে হয়, আমি তো উঠালো, কেইটামান ঠাইত আমি দিছো আৰু তেওঁলোকৰ পৰ্যায়ক্ৰমে দিয়া হৈছে। হয় হয়, দিম, কিয় নিদিম, এইটো আমি অলৰেডি উইথড্ৰ কৰিলো, আমি তো দি আছো। এতিয়া মাননীয় সদস্য শ্ৰী ভৰত চন্দ্ৰ নৰ, আপোনাৰ সংশোধনী প্ৰশ্ন প্ৰত্যাহাৰ কৰিবনে? আৰু একচেপ্ট কৰিছে। অ'কে, চ' এতিয়া এমেণ্ডমেণ্টটো যিটো মই এতিয়া সংশোধনীটো সদনত দাঙি ধৰিলোঁ। ইন চাব ক্ল'জ 2 of clause 4 of the proposed bill, in between the punctuation mark, comma, and word fill, appearing in the line 1, the words transport owner shall be inserted. কিন্তু আমাৰ যেটো ডিসকাশন হল যে ড্রাইভার এন্ড ভেহিকলস ওনার, ইমানখিনি ডিফারেন্ট ট্রান্সফার ৰাখিছো আমি, কাৰণ খালি ওনারটো যদি আমি দিও তেনেহলে ট্রান্সপোর্টারে মানে ফ্রি হৈ যাব। এইটো হলে আমাৰ আটাইতকৈ দিগদাৰ, 90% ট্রান্সপোর্টারে ড্রাইভার এন্ড ওনার্স অফ দ্য, এইটোৱে স্যার মানে ট্রান্সপোর্ট ওনার, ড্রাইভার এন্ড ওনার অফ দ্য ট্রান্সপোর্ট। অধ্যক্ষ মহোদয়, ট্ৰেন্সপৰ্ট এজেঞ্চি বুলি ক'লেও ভাল হয়, কাৰণ বহুত অনাৰে এজেঞ্চিক দি দিয়ে এগ্ৰিমেণ্ট কৰি, আৰু এজেঞ্চিয়ে পইচা দিয়ে, সেই গতিকে ট্ৰেন্সপৰ্ট এজেঞ্চিও ইনভলভ কৰিব পাৰিলে ভাল হয়। অনাৰেবল মিনিষ্টাৰ, ঠিক আছে। এতিয়া বিধেয়কখনৰ 2 নং আৰু 3 নং দফাত কোনো সংশোধনী নাই। এতিয়া বিধেয়কখনৰ 2 নং, 3 নং আৰু 4 নং দফা বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। হয়টোতো নাই, নহয়টোতো নাই, কোনো আৱাজ নাই, কোনটো হয়? হয় সপক্ষে আছে নাই? গতিকে এই বিধেয়কখনৰ 2 নং, 3 নং আৰু 4 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 5 নং আৰু 5 নঙৰ পৰা 9 নং দফাত কেইটাত সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 5 নঙৰ পৰা 9 নং দফাকেইটা সদনৰ মজিয়াত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 5ৰ পৰা 9 নং দফালৈ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাকেইটাৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে, হয় সপক্ষে, হয় সপক্ষে 5 নঙৰ পৰা 9 নং দফাকেইটা বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম, পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম, পৰিসৰ আৰু আৰম্ভণ সদনত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম, পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ অপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে, হয়ৰ সপক্ষে, হয়ৰ সপক্ষে বিধেয়কখন 1 নং দফা সংক্ষিপ্ত নাম, পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল। কাৰ্যসূচী নং 7 গ, মাননীয় আবকাৰী মন্ত্ৰী বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, আসাম এক্সাইজ এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিছোঁ। এতিয়া মই প্ৰস্তাৱটো উইথ এমেণ্ডমেণ্ট বুলি ক'ব লাগিব। পাৰিত কৰা উইথ এমেণ্ডমেণ্ট কোৱা হ'লেই আৰু
ফাইট কৰাৰ অৱস্থা ক'ব লাগিব সংশোধনী হওক একচেপ্ট কৰিছে তেওঁ The Assam Excise Amendment Bill 2021 with amendment to insert the language that is owner of the vehicles, driver and owners of the vehicle to আমি accept করি আমি সদনত প্ৰস্তাৱ উত্থাপন করি এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল দা আসাম এক্সাইজ এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল বিধায়কখনো পাৰিত কৰা হ'ল এতিয়া কাৰ্যসূচী নং 8 মাননীয় নগৰ উন্নয়ন মন্ত্ৰী দা আসাম মিউনিচিপাল থাৰ্ড এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালো মাননীয় অধ্যক্ষ মহোদয় দি আসাম মিউনিচিপাল থাৰ্ড এমেণ্ডমেণ্ট বিল 2021 দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলো প্ৰস্তাৱটো হ'ল দা আসাম মিউনিচিপাল থাৰ্ড এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে লোৱা হওক সকলো মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল কাৰ্যসূচী নম্বৰ 8 খ বিধায়কখনৰ 2 নং দফাত মাননীয় সদস্য শ্ৰী ভৰত নৰহৰ নামত এটা কমলাক্ষ দে পুৰকাষ্ট আৰু মিছবাউল ইছলাম লস্কৰ নামত এটা শ্ৰী হাফিজ বছিৰ আহমেদ শ্ৰী সিৰাজউদ্দিন আজমল শ্ৰী আমিনুল ইছলাম জ্যেষ্ঠ শ্ৰী ৰফিকুল ইছলাম শ্ৰী নজৰুল হক শ্ৰী নিজানুৰ ৰহমান শ্ৰী নিজামুদ্দিন চৌধুৰী শ্ৰী সুজামুদ্দিন লস্কৰ শ্ৰী আমিনুল ইছলাম কনিষ্ঠ শ্ৰী মুজিবুৰ ৰহমান শ্ৰী কৰিম উদ্দিন বৰভূঞা শ্ৰী শামসুল হুদ্দা শ্ৰী আশৰাফুল হুছেইন শ্ৰী জাকিৰ হুছেইন লস্কৰ শ্ৰী আব্দুল আজিজৰ নামত এটা মুঠ 3টা সংশোধনী আছে এতিয়া মই মাননীয় সদস্য শ্ৰী ভৰত চন্দ্ৰ নৰহ শ্ৰী কমলাক্ষ দেৱ পুৰকাষ্ট শ্ৰী মিছবাউল হক লস্কৰ শ্ৰী হাফিজ বছিৰ আহমেদ আৰু সহযোগী সদস্য 14 জন আপোনালোকৰ সংশোধনী প্ৰস্তাৱ 3টা উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ অনুৰোধ জনালো মাননীয় অধ্যক্ষ মহোদয় the Assam Municipal Third Amendment Bill 2021 I beg to move in the provision of clause 2 of the proposed bill the word 10 appearing in the line last line shall be substituted by the word 5 অধ্যক্ষ মহোদয় বস্তুটো ক্লিয়ার বস্তুটো যে আমার মিউনিসিপালিটি ইলেকশন 5 বছরের মুড়ে হয় অ্যাসেম্বলি ইলেকশন 5 বছরের মুড়ে হয় পঞ্চায়েত ইলেকশনের 5 বছর মুড়ে হয় এতিয়া যেটো এই যে এসসি এসটির কারণে যেটো রিজার্ভেশন এটো রিজার্ভেশন যদি আপনার 10 বছরের পিছতে যদি আকো যায় কিনা আকো লটারি হয় তনে বস্তুটা এটা খেলিমেলি এটা হয়ে যাব এটো কারণে আমি বিচাৰিছো অধ্যক্ষ মহোদয় যে যদি লটারিটো হয় যদি 5 বছরের কারণে হয় যদি 5 বছরের মুড়ে যাতে আকো এসসি এসটির কারণে যদি লটারিটো হয় তেনলে আমার রাইট বিরাট হুকি হবো মানুষের কারণে ভালো হবো আর সেকেন্ডলি অধ্যক্ষ মহোদয় যে আমার বর্তমানে মিউনিসিপালিটির রেভিনিউ কালেকশন কৰিবলৈ বিরাট টান হৈছে মানে আমাৰ ইলেকশনটো হোৱা নাই এক্সিকিউটিভ অফিচাৰে চলাই আছে সিহঁতে যেনেকা মনোনিবেশ দিব লাগিছিল এনেকা ভালকে হেৰি কৰা নাই বস্তু এইটো কাৰণে আমাৰ ৰেভিনিউ কালেকশনটো আমাৰ কম হৈ আছে এইটো কাৰণে অধ্যক্ষ মহোদয় মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাম যে সোনকালে আমাৰ মিউনিসিপাল ইলেকশনটো কৰি দিব লাগে 1 নম্বৰ কথা 2 নম্বৰ কথা হৈছে আমি বহুতখিনি জায়গাত টকা দিব পৰা নাই যদি ইলেকশনটো কৰি দিলে টকাটো কালেকশনটো বেছি হ'ব তেতিয়া আমি মিউনিসিপালিটিটো ভালকে চলাব পাৰি এইটো মোৰ সৰু এটা এমেণ্ডমেণ্ট আছিল আৰু নেক্সট I wish to back in the provision of clause 2 of the proposed bill the word 10 years appearing the last line shall be substituted by the word election. আমাৰ আগৰ সন্মানীয় সদস্যগৰাকীয়ে কৈ যোৱা ধৰণে যে ৰিজাৰ্ভেশ্যনৰ কথা কোৱা হৈছে এয়া আমি ভাবোঁ যে 5 বছৰ পিছে লটাৰী যোগে ঠিক কৰা হওক আৰু যাৰ কাৰণে আমি এই প্ৰস্তাৱ আগবঢ়াইছোঁ আৰু আছে আমাৰ যদি নাই হিতেন্দ্ৰনাথ গোস্বামী নগৰ
উপাধ্যক্ষ মহোদয়, মই অকণ বিলখন ইয়াতে পঢ়ি আছিলোঁ। মোৰ চৰকাৰৰ প্ৰতি এটা ছাজেশ্যনহে আছে, মোৰ কোনো ইয়াত অন্য কথা নাই। মই যিটো বুজিছোঁ, মোৰ বুজাটো ভুল হ'বলৈ ক'ব নোৱাৰোঁ যে আমাৰ যিখন 3rd এমেণ্ডমেণ্ট বিল আনিছে, ৰাজ্যখনৰ পৌৰসভাসমূহৰ বৰ্তমান থকা 50% মহিলাৰ সংৰক্ষণৰ ম্যাদ একেৰাহে সমষ্টিটোত 10 বছৰৰ কাৰণে বৃদ্ধি কৰিব খোজা হৈছে। এইটো মূল কথাবোৰ। আৰু সেইকাৰণে আমাৰ ষ্টেটমেণ্ট অফ অবজেক্টতো দুইটা কথা বৰ ধুনীয়াকৈ দিছে যে এনে ব্যৱস্থাই মহিলাক গণতান্ত্ৰিক নিৰ্বাচনী প্ৰক্ৰিয়াত বেছি উৎসাহিত কৰিব আৰু পৌৰসভাই ৰূপায়ণ কৰা আঁচনিসমূহ বহনশীল বা স্থায়িত্ব ৰক্ষাৰ ক্ষেত্ৰত সহায়ক হ'ব। এই দুটাই মূল কথা বুলি কৈছে। মই সেইকাৰণে যিটো অবজেক্ট আছে ঠিকে আছে, গোটেই কথা ঠিকে আছে, খালি মই এটা কথা ক'ব বিচাৰিছোঁ যে 10 বছৰ যেতিয়া ধৰি লওক 20খন আসন আছে 10 বছৰৰ কাৰণে ৰিজাৰ্ভ হ'ব মহিলাৰ কাৰণে। আগতে 5 বছৰৰ মূৰে মূৰে হৈছিল, এতিয়া 10 বছৰ কৰা হৈছে। বাকী 10খন আসনত থকা মহিলা হ'লে কিন্তু সদায় পুৰুষৰ লগতে যুঁজিব লাগিব তেওঁলোক আহিবলৈ। 10 বছৰৰ মূৰতহে আকৌ তেওঁলোকে মহিলাৰ আসন পাব। এইবাৰ যি 1ৰ পৰা 10লৈ মহিলাৰ কাৰণে ৰাখোঁ, 10ৰ পৰা 20লৈ যি আমি পুৰুষৰ কাৰণে ৰাখোঁ, বা জেনেৰেল, পুৰুষ নহয় এইটো জেনেৰেল, সেই কথাটো এটা আছে। সেই কথাটো মই কেনেকৈ কৰিব পাৰি, মই অকণমান এটা উপায় মই ভাবিছোঁ, এইটো ছাজেশ্যনে, মই ইয়াত কোনো কথা ক'ব খোজা নাই বেলেগে। মই ভাবোঁ যে আমি আমাৰ পাৰ্লিয়ামেণ্টত, মই যেতিয়া প্ৰথম পাৰ্লিয়ামেণ্টত আমি সংবিধান হৈছিল, তেতিয়া শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবছৰ যিটো ৰিজাৰ্ভেশ্যন, বোধকৰি যি মোৰ ভুল হোৱা নাই 10 বছৰৰ কাৰণে ৰাখিছিল। কিন্তু 10 বছৰটা আমি বহাই আছোঁ, কিন্তু আমাৰ সেই মানুহখিনি ওপৰলৈ আমি আনিব পৰা নাই। সেই মানুহখিনিক যিটো ষ্টেটাছলৈ আমি আনিব লাগে, এই মুহূৰ্তত ভাৰতবৰ্ষত আমি সেইটো আনিব পৰা নাই। কাৰণ তেখেতসকলৰ মানুহখিনি আৰু অকণ আগবাঢ়ক, সেই বস্তুটোকে ভাবি আমি এই 10 বছৰৰ যিটো এইটো আমি প্ৰত্যেক 10 বছৰ মূৰে মূৰে পাৰ্লিয়ামেণ্টে এমেণ্ড কৰি আছে। এতিয়া যিহেতু 10 বছৰ প্ৰথম কেইখন হ'ব, নেক্সট কেইখন 10 বছৰ হ'ব বাকী আসনখিনিৰ কাৰণে। গতিকে মই ভাবোঁ 20 বছৰৰ মূৰত ৰিভিউ কৰাৰ, মানে এতিয়া আমি যিটো তেনেকৈ আমাৰ পাৰ্লিয়ামেণ্টত আছে 10 বছৰৰ মূৰত ৰিভিউ হ'ব, 20 বছৰৰ মূৰতো মহিলাখিনি সবলীকৰণ হৈছে নাই, নহ'লে আকৌ এক্সটেণ্ড হ'ব। তেনেকুৱা এটা কৰি পেলাই বেয়া নহয়, কাৰণ কণ্টিনিউৱাছ যদি 10 বছৰ থাকে পিছলৈ অসুবিধা এটা সৃষ্টি হ'ব পাৰে। মোৰ সেইকাৰণে এইটো ছাজেশ্যন এটা আছে। বাকী বিলখন পাছ হ'ব লাগিব, পাছত মোৰ বিল প্ৰতি সমৰ্থন আছে। মই এমেণ্ডমেণ্ট কৰা নাই, খালি মোৰ এটা ছাজেশ্যন দিছোঁ যাতে তেনেকুৱা ধৰণে আমি যদি আগবঢ়াই ল'ব পাৰোঁ বেয়া নহয় নেকি সেইটো চাব পাৰে। মাননীয় মন্ত্ৰী উত্তৰ দিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই যিটো এমেণ্ডমেণ্ট অনা হৈছে, এমেণ্ডমেণ্ট অনাৰ মূল উদ্দেশ্যটো হ'ল স্থায়িত্ব, ষ্টেবিলিটি ইন আৰ্বান লোকেল বডিজ। আজি দেখা যায় যে 5 বছৰৰ কাৰণে মহিলা হ'ল, আৰু মহিলা হোৱাৰ পিছত চবে জানে যে অহা 5 বছৰ পিছত এই ৱাৰ্ডটো পুৰুষ হৈ যাব। তো জিকাৰ পিছতে মনত ভাৱ আহে যে 5 বছৰ পিছততো মই আৰু ইয়াত ইলেকশ্যন খেলিব নোৱাৰিম। এইটোৱে পুৰুষৰ যিটো চিট আছে, কৈ আছো দাদা, পুৰুষৰ চিট যিটো আছে, পুৰুষৰ চিটত মানে মহিলা কোনো 50%তকৈ বেছি খেলিবই নিদিয়ে। এইটো জেনেৰেল এটা আছে। পুৰুষৰ চিট 10 বছৰৰ কাৰণে আপুনি যদি ৰিজাৰ্ভ কৰি নিদিয়ে, মহিলাৰ চিট যদি 10 বছৰৰ কাৰণে আপুনি ৰিজাৰ্ভ কৰি নিদিয়ে, তেতিয়াহ'লে কি হয়, যিটো মহিলা ইলেকশ্যন খেলাৰ পিছত জানে যে আহাবাৰ এই চিটটোতো ইন ৰোটেশ্যন পুৰুষৰ হৈ যাব, ষ্টেবিলিটিটো নাথাকে। ষ্টেবিলিটিটো নাথাকাৰ কাৰণে আনচাৰটো শুনি লওক, আনচাৰটো শুনি লওক। মন্ত্ৰী মহোদয় অপেন হ'ব, ইয়াত মহিলাও উঠিব পাৰিব। উত্তৰটো শুনি লওক। তেওঁ ইয়াৰ পিছততো এইটোৱে ক'ব চাগে, আপুনি শুনি লওকচোন। এনচাৰটো কমপ্লিট হোৱা নাই, নক'লে মানে আপোনালোকে ক'ব। এনচাৰটো কমপ্লিট নোহোৱাৰ আগতে আপুনি কেলৈ এজিউম কৰি লৈছে যে এইটোৱে ক'ব বুলি? লেট হিম স্পীক। ভাল চাওক, ইয়াত কোনো বেলেগ কথা নাই। বহুত আলোচনা বিলোচনাৰ পিছত এই সিদ্ধান্তটো হৈছে যে 10 বছৰৰ কাৰণে যদি এইটো কৰা যায়, আজি বিধানসভাটোতো আছে ৰিজাৰ্ভেশ্যন যিটো আছে, SC চিটৰ ৰিজাৰ্ভেশ্যন আছে, ST চিটৰ ৰিজাৰ্ভেশ্যন আছে। চ' মহিলাৰ কাৰণে 50% আসন ৰিজাৰ্ভ কৰি দিয়াৰ পিছত এই মহিলাই যে এইবাৰ ইলেকশ্যন খেলিলে আহাবাৰো তেখেতে থাকিব, কামত ভালকে নিয়োগ কৰে। নহ'লে মিউনিচিপালবোৰত দেখা যায় যে টিকেট হোৱাৰ পিছতে জানে যে আহাবাৰ আমি টিকেট নাপাম, টিকেট নাপাওঁ বুলি পঞ্চায়ততো একেই আছে, জানে যে আহাবাৰ মানে যিটো পুৰুষ পঞ্চায়ত সভাপতি হৈছে তাত মহিলা হ'ব, মহিলা য'ত আছে পুৰুষ হ'ব। চ' এই যিটো গোটেই প্ৰক্ৰিয়া আছে, এটা
এইটো প্ৰগ্ৰেছিভ এটা ল'ব লাগে, ভিউ ল'ব লাগে। আৰু মই ভাবোঁ যে এই প্ৰস্তাৱটোৱে ষ্টেবিলিটি যুক্তিটো ভাল লগা নাই স্যাৰ। বাকী ৱাৰ্ডবিলাকতো 10 বছৰৰ কাৰণে মহিলা বঞ্চিত হ'ব। যুক্তিটো জাষ্টিফিকেশ্যনটো ভাল লগা নাই। কৈ ল'ব দিয়ক আপুনি গোটেই প্ৰক্ৰিয়া ক'ব থাকে লেট হিম স্পিক পুৰুষৰ কাৰণে নাই কিন্তু ছাৰ, পুৰুষৰ কাৰণে নাই, মহিলাৰ কাৰণে ৰিজাৰ্ভ আৰু ওপেন। মহিলাৰ কাৰণে মানে 50% ৰিজাৰ্ভ হৈ গ'ল, হোৱাৰ পিছত বাকীখিনি অপেন হৈ গ'ল। তাতেও মহিলা খেলিব পাৰে যদি বিচাৰে, তাতেও মহিলা খেলিব পাৰে, মহিলা খেলিব নোৱাৰে বুলি নহয়। বুজাত গণ্ডগোল কৰিছে, হা বুজাত গণ্ডগোল হৈছে। অপেন চিটত মানে পুৰুষো খেলিব পাৰে, মহিলাও কৰিব পাৰে। আৰু যিটো কৈছে যে এজনী মহিলাকে মানে তাতে থাকিব লাগিব, ৱাৰ্ডৰ ক্ষেত্ৰত আপুনি এই ৱাৰ্ডত থাকি এই ৱাৰ্ডত ইলেকশ্যন খেলিব পাৰিব বুলি একো নাই। আপুনি বেলেগ এটা ৱাৰ্ডতো যায় ইলেকশ্যন খেলিব পাৰে। ৱাৰ্ডৰ ক্ষেত্ৰত পঞ্চায়তত যিটো আছে যে পঞ্চায়তৰ ভোটাৰ হ'ব লাগিব, ৱাৰ্ডৰ ক্ষেত্ৰত মিউনিচিপেল ইলেকশ্যনত এই যুক্তিটো নাখাটে। আৰু এই যিটো আছে 10 বছৰ কৰিলে এটা ষ্টেবিলিটি আহিব, নহ'লে অহাৰ পিছতে কাম নহয়, অনাস্থা হৈ থাকে। এই গোটেই ষ্টেবিলিটিটো ভাল হ'ব লাগে, এইকাৰণে 10 বছৰ কৰা হৈছে। আৰু মই ভাবোঁ যে আলোচনা বিলোচনাৰ মাধ্যমত মানে গোটেইটো কৰা হৈছে এটা প্ৰগ্ৰেছিভ ৰিফৰ্মছৰ এটা এজেণ্ডা যিটো আছে। আজি মই ৰাতিপুৱা আপোনালোকক কৈছিলোঁ যে ৰিফৰ্মছ আমি বহুখিনি ৰিফৰ্মছ কৰিলোঁ। আজি অনলাইন ট্ৰেড লাইচেন্স মই ৰাতিপুৱা কৈছোঁ, আকৌ ক'ব নালাগে, আপোনালোক আছিলে। কিন্তু ডিপাৰ্টমেণ্ট অফ হাউজিং এণ্ড আৰ্বান এফেয়াৰ্ছ, মিনিষ্ট্ৰী অফ হাউজিং এণ্ড আৰ্বান এফেয়াৰ্ছে বহু বছৰৰ পৰা 51টা ৰিফৰ্মছ আমাক কৰিব দিছিলে। এই ৰিফৰ্মছৰ ভিতৰত 48 ৰিফৰ্মছ আমি কৰি দিলোঁ, 3টা ৰিফৰ্মছ বাকী আছে। তাত হ'ল ডিজিটেলাইজেশ্যন অফ প্ৰপাৰ্টি টেক্স অফ অল মিউনিচিপেল বৰ্ডছ অফ আছাম, পাব্লিক মাষ্টাৰ প্লেন অফ অল টাউনছ অফ আছাম, অনলাইন বিল্ডিং প্লান উইথ অটো স্ক্ৰুটনি চিষ্টেম। এই 3টাই ৰিফৰ্মছ মাত্ৰ বাকী আছে, বাকীখিনি ৰিফৰ্মছ আমি কৰিলোঁ। আমি মিউনিচিপেল কেডাৰ বনাবৰ কাৰণে মিউনিচিপেল এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, মিউনিচিপেল ইঞ্জিনিয়াৰিং ছাৰ্ভিচ, মিউনিচিপেল ফাইনেন্স ছাৰ্ভিচ, এই ছাৰ্ভিচবিলাকো কনষ্টিটিউট কৰি আছোঁ। অহা দিনবোৰত আপোনালোকে এই ৰিফৰ্মছবিলাকো দেখিবলৈ পাব। তো মই ভাবোঁ যে দিছ ইজ প্ৰগ্ৰেছিভ থট, যে ষ্টেবিলিটি আহিব লাগে। নহ'লে 5 বছৰ জিকাৰ পিছত জানে যে 5 বছৰ মই নহওঁ, যিজনে মেয়ৰ হয় মেয়ৰক নামানা হয়, বাকীখিনি কথা নুশুনা হয়। আৰু বহুত ক্ষেত্ৰততো দেখা গৈছে, আপোনালোকে অনুভৱ কৰিছে যে বহুত ক্ষেত্ৰত কাৰো কথা নুশুনে, জানে যে 5 বছৰ পিছততো মই টিকেট নাপাওঁ। চ' দিছ ইজ এ প্ৰগ্ৰেছিভ একাউণ্টেবিলিটিটো বাঢ়িব। আৰু এই যিটো ডিষ্টেবিলাইজ হৈ থাকে, অনাস্থা আহি থাকে, আহি থাকে, তাতেও অলপ প্ৰভাৱটো কম হ'ব। থেংক ইউ। কিবা অধ্যক্ষ মহোদয়, মই এটা বাক্য যোগ কৰিব খুজিছোঁ। মন্ত্ৰী মহোদয়ে যিটো কৈছে ইন এফেক্ট ঠিকেই আছে, খালি এক্সপ্লেনেশ্যনটো অলপ গণ্ডগোল হৈছে। বুজি পালে নাই কোৱাৰ পিছত? পুৰুষজনৰহে প্ৰব্লেম হ'ব। আচলতে এইটো হয়, পুৰুষজন যেতিয়া এই বছৰ 5 বছৰ খেলি, অহা বছৰ যেতিয়া এইটো মহিলাৰ কাৰণে ৰিজাৰ্ভেশ্যন হ'ব, তেতিয়া বহুখিনি খেলি মেলি হয়। তেওঁৰ বাবে নেক্সট ইয়াৰটো হ'বই নোৱাৰে। চ' ইন দেট ৱে দি এক্সপ্লেনেশ্যন ইজ কাৰেক্ট। মই খালি এটা আপোনাক আপোনাৰ যদি মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিব খুজিছোঁ যে আমাৰ প্ৰাক্তন অধ্যক্ষ গোস্বামী ডাঙৰীয়াই যিটো সংশোধনী আনিছে, that is a very progressive thing. After 20 years, after yes, this is a suggestion because I am supporting that. After every 20 years, subject to the scrutiny or revision of such requirement of reservation after every 20 years. 20 years. That is very good. Subject to scrutiny of such requirement after every 20 Thank you. years. এই 10 বছৰৰ কাৰণে ৰিজাৰ্ভেশ্যনটো লাগে নাই, এইটো প্ৰত্যেক 20 বছৰ মূৰে মূৰে এটা স্ক্ৰুটিনি হ'ব লাগে। কিজানি প্ৰয়োজন নহয়, এইটো স্যাৰ তেখেতৰ এইটো ল'ব লাগে স্যাৰ, খুব প্ৰগ্ৰেছিভ। থেংক ইউ। আইডিয়া ভাল লাগিলে চেয়াৰমেন দাই যে আমাৰ হিতেন্দাৰ উকিল হৈ ল'লে। এইটো কথা নহয়, শুনক, ইয়াত দাদা বহক না। দিছ ইজ নট এ গুড ৱাৰ্ড। উপাধ্যক্ষ মহোদয় এক্সপ্লেইন কৰিব। অসমীয়াটো উকিল বুলিয়ে কয়, কি কয়? No, I am not advocate of anybody. Advocate of the suggestion what he has given. The honorable minister is telling advocate of, please. This is ভাল কথা। This is derogatory. This is derogatory. This should be expand. No, this should be expand. This house should expand কৰিব। অধ্যক্ষ মহোদয়, এইটো derogatory. অধ্যক্ষ মহোদয় নিজে কৰিছে, চিন্তা নাই, বহক। নহয়, এক্সপান্ড কৰক স্যাৰ, এডভোকেটটো এক্সপান্ড কৰক। বিজনেছ আছে এইটো derogatory। তেখেতক কৈ ল'ব দিয়কচোন। অধ্যক্ষ মহোদয়, হিতেন্দাই যিটো
সাজেশন দিলে যে রিভিউ কৰিব লাগে 50% মহিলাৰ কাৰণে সদায় ৰিজাৰ্ভ থাকিব এটোটো ৰিভিউ কৰাত কোনো প্ৰশ্ন নহয় আৰু আমি যেটো ইয়ে কৰিছো 10 বছৰৰ কাৰণে কৰিছো সো লেট দি থিংস ইভলভ একবাৰ ইভলভ হ'ব দিয়ক যদি কালি আমি দেখো যে ইয়ে নহয় 5 বছৰ পিছতো বদলাব পাৰো এটো 20 বছৰ কৰিব পাৰিব না 20 বছৰ নহয় 5 বছৰ পিছতো আমি ৰিভিউ কৰিব পাৰো বাট লেট দি থিং ইভলভ একবাৰ ইভলভ হ'ব দিয়ক বস্তুটো কোন কেনেকে যায় কি যায় তাৰ পিছত আমি বিবেচনা কৰিম এতিয়া মাননীয় এই ৰিচাৰ্জৰ মূল উপাধ্যক্ষ সেই কাৰণে হাফিজ আৰু সহযোগী সদস্য 14জন আপোনালোকৰ সংগঠনে প্ৰস্তাৱিত প্ৰত্যাহাৰ কৰিবলৈ আপুনি কথাটো নহয় না মই এটা কথা কওঁ এইটো একদম দাদা শুনকচোন আপুনি আকৌ বেলেগকে লৈ গ'ল দাদা প্লিজ ফ্ৰেংকলি মন্ত্ৰী ডাঙৰীয়াই কৈছে এইটো মহিলাসকল আণ্ডাৰ ডেভেলপ সেইটো কাৰণে কৰা নাই আপুনি নতুনকে কিয় আনিলে আমি তেনেকুৱা দৃষ্টিভংগী আনাই নাই এইটো কিয় আনা হৈছে এই বিলখন কিয় আনা হৈছে ইতিমধ্যে কৈছে যে 5 বছৰৰ কাৰণে যদি কোনোবাই খেলে গম পাই যে আহাবাৰ ইয়াত মই খেলিব নোৱাৰো কাম বেয়াকে হয় মই আগতে আৰবান ডেভেলপমেণ্টৰ মন্ত্ৰী আছিলো গতিকে মই জানো সেইটো কাৰণেহে আনা হৈছে নহয় না মহিলা অলৰেডি নহয় মই আপোনাক আকৌ কৈছো মহিলা অসমত অলৰেডি আপলিফ্ট হৈ আছে ক'লো নহয় আমি ক'লো নহয় কিয় আনিছো আপোনাৰ উপাধ্যক্ষ সমষ্টি টাউন কমিটি নাই আপোনাৰ সমষ্টি টাউন কমিটি নাই প্ৰস্তাৱত আপোনাৰ নাম নাই আপোনাৰ সমষ্টি দিব পৰা কাৰণে দিছিলো আপোনাৰ সমষ্টি টাউন কমিটি নাই আপুনি আৰবান ডেভেলপমেণ্ট চলোৱা নাই উপাধ্যক্ষ ডাঙৰীয়া এখেতৰ সমষ্টি টাউন কমিটি নাই এখেতৰ সমষ্টিত টাউন কমিটি নাই তেখেতে নাজানে টাউন কমিটি থকা বিধায়কসকল মনে মনে আছে টাউন কমিটি থাকিলে গম পাই কিমান গণ্ডগোল হয় একবাৰ যদি গম পাই যে মই আৰু আহ্বাৰ খেলিব নোৱাৰো কাকো নামানা হৈ যায় মই ডিপাৰ্টমেণ্টটো চলাই মই ভুগি থৈছিলো মই জানো গতিকে সেইটো কাৰণে কোৱা আছে অলপ ষ্টেবিলিটি আনাৰ কাৰণে যে 10 বছৰ যাতে মানুহ দুগৰাকীয়ে যাতে নাভাবে আহ্বাৰ আৰু মই খেলিব নোৱাৰো তো সেইটোৱে কোৱা আছে কোনো আপলিফমেণ্ট বা অন্য কথা কোৱা নাই আপুনি এনেই চবতে মাত নামাতিব দাদা এইটো আপোনাৰ আই ষ্ট্ৰংলি অবজেক্ট টু দি ৱৰ্ড অফ প্লিজ আপুনি সকলোতে মাত পাৰে একবাৰ আপুনি সব আপুনি ষ্ট্ৰংলি মাত পাৰে আপুনি সাজেশন দিব পাৰে আপুনি সাজেশন দিলে ভাল সাজেশন দিলে প্লিজ আপুনি কব অবজেক্ট ইউ আই হেভ এলাউড ইউ টু স্পীক যদি আপুনি মই আপোনাক এলাউ কৰিছো আপোনাক কথা ক'বলৈ কাৰণে দিছো আপুনি এতিয়া বহক আপোনাৰ মই কৈছো নহয় আপোনাৰ তাৰে টাউন কমিটিও নাই আপুনি নাজানে আনসাৰ দিলে মনে মনে আছে হ'ব গতিকে ঠিক আছে হ'ব প্লিজ প্লিজ এতিয়া মাননীয় সদস্য শ্ৰী ভৰত চন্দ্ৰ নৰ কমলাক্ষ দেৱ পুৰকাষ্ট মিছবাহুল ইছলাম লস্কৰ হাফিজ ৰছিদ আহমেদ আৰু সহযোগী 14জন সদস্য আপোনালোকৰ সংগঠনিক প্ৰস্তাৱ কেইটা প্ৰত্যাহাৰ কৰিবনে অধ্যক্ষ মহোদয় প্ৰত্যাহাৰটো কৰিব লাগিব আল্টিমেটলি কাৰণ সংখ্যাই আমি ইমান বেছি নহয় এইটো কাৰণে প্ৰত্যাহাৰ কৰিব কিন্তু এটা বস্তু মন্ত্ৰী মহোদয় যিটো জাষ্টিফিকেশ্যন দিলে 10 বছৰ তেনেহ'লে 30 বছৰ কৰিব লাগে 10 বছৰৰ পিছতে কিন্তু এনেই আকৌ হেৰি হৈ যাব মন্ত্ৰী মহোদয়ে কৈছে এইবাৰ আমাৰ চাইজনটো আছিলে এতিয়া যদি আপোনালোকে যদি এইটো এমেণ্ড নকৰে তেনেহ'লে আল্টিমেটলি উদ্ধ কৰিব লাগিব লগতে মোৰ এটা চাইজন এটা যে মিউনিচিপালিটি আমাৰ বিৰাট প্ৰব্লেম এতিয়া মিউনিচিপালিটি যেতিয়া ইলেকশ্যন হোৱা নাই ৰেভিনিউ কালেকশ্যন কম হৈ আছে সোনকালে মিউনিচিপালিটি ইলেকশ্যনটো পাতি দিয়ক নহ'লে আমাৰ বিৰাট এটা প্ৰব্লেম হৈ আছে এই দুটা উত্তৰটো বিচাৰিছোঁ মানে উপাধ্যক্ষ মহোদয় আমাৰ দলৰ ফালৰ পৰা যিটো এমেণ্ডমেণ্ট দিয়া আছিলে আমাৰ খুব প্ৰথম 33% আছিলে তাৰপিছত আমি এইখন হাউজতেই এক্ট বনাই 33% 50% কৰিলোঁ আৰু ৰোটেশ্যনত হৈ আছে এতিয়া মানে এইবাৰ 50% 5 বছৰ পিছত আকৌ বেলেগ পঞ্চায়ত কেইটা হয় এতিয়া হয় কি যিকেইটা আনৰিজাৰ্ভ হৈ থাকিল জেন্টছ যদি 10 বছৰৰ কাৰণে কৰা হয় সেই বাকী ৱাৰ্ডবিলাকত কিন্তু মহিলা উপযুক্ত আছিল তেওঁলোক নেক্সট 5 বছৰত চান্স পাব লাগিছিল তেওঁলোক নাপাব 10 বছৰ ৰখি কোনোবা হয়তো খেলিব নোৱাৰিব গতিকে পঞ্চায়ত ইলেকশ্যন মহিলাইটো চবতে খেলিব পাৰিব বুলি ক'লে মন্ত্ৰী ডাঙৰীয়া সেইটো পাৰে মহিলাই গোটেই 100%তে খেলিব পাৰিব সেইটো পাৰে সেইটো হয় মন্ত্ৰী ডাঙৰীয়া দিলেতো আপোনাক আনৰিজাৰ্ভতো পাৰে কিন্তু এটা টেন্ডেন্সি আছে না বুজিছো না আনৰিজাৰ্ভ সিটত পাৰে টেন্ডেন্সিটো হ'ল আনৰিজাৰ্ভ সিটত মহিলা জিকাটো দিগদাৰ আমি যিটো মানে ৰিজাৰ্ভ হ'লে মানে হেৰি হয় যিয়ে নহওক এতিয়া মই ভাবো যে এইটো 5 বছৰ কৰিলে যিহেতু
জাষ্টিফাইড হ'লে হয় গতিকে এইটো ডিভিজনত দিয়া হোক এইটো উপাধ্যক্ষ মহোদয় ডিভিজনত দিয়া হোক এতিয়া সংশোধনী প্ৰস্তাৱকেইটা উইড্ৰ কৰিছেনে কি কৰিম বাৰু এইটো গতিকে সংশোধনী কেইটা প্ৰত্যাহাৰ কৰাৰ বাবে সদনৰ সন্মতি আছেনে আছে সদনৰ সন্মতি সাপেক্ষে সংশোধনী কেইটা প্ৰত্যাহাৰ কৰা হ'ল গতিকে বিলখনৰ দফা নং 2 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয় সপক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণৰ সদনত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয় সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল কাৰ্যসূচী নং 8 গ মাননীয় নগৰ উন্নয়ন মন্ত্ৰী বিভাগে বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় দি আসাম মিউনিচিপাল থাৰ্ড এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল দ্য আসাম মিউনিচিপাল থাৰ্ড এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয় সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল আৰু বিধেয়কখনো পাৰিত কৰা হ'ল এতিয়া কাৰ্যসূচী নং 9 ক মাননীয় নগৰ উন্নয়ন মন্ত্ৰী দ্য গুৱাহাটী মিউনিচিপাল কৰ্পোৰেশ্যন এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় দি গুৱাহাটী মিউনিচিপাল কৰ্পোৰেশ্যন এমেণ্ডমেণ্ট বিল 2021 দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ মাননীয় নগৰ উন্নয়ন মন্ত্ৰী এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল দ্য গুৱাহাটী মিউনিচিপাল কৰ্পোৰেশ্যন বিল 2021 বিবেচনাৰ বাবে লোৱা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয় সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল কাৰ্যসূচী নং 9 খ বিধেয়কখনৰ 2 নং দফাটো সংশোধনীৰ প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 2 নং দফাটো সদনৰ মজিয়াত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয় সপক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 3 নং দফাত মাননীয় সদস্য শ্ৰী ভৰত চন্দ্ৰ নৰৰ নামত 2টা সংশোধনী আছে এতিয়া মই মাননীয় সদস্য ভৰত চন্দ্ৰ নৰ সংশোধনী প্ৰস্তাৱটো 2টা উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ আহ্বান জনালোঁ মই এনেই 4টা এমেণ্ডমেণ্ট আনিছিলোঁ তাৰে এটা এমেণ্ডমেণ্ট আমি পিছত আছে এটা এমেণ্ডমেণ্ট আমি মুভ নকৰোঁ গোটেইখিনি একেলগে গাম এতিয়া একেলগে গাম ছাৰ তাৰে ছাৰ এটা এমেণ্ডমেণ্ট আমি যিটো GMCত অনাস্থাৰ ক্ষেত্ৰত 2/3 মেজৰিটি লাগে বুলি কৈছিলে তাত আমি চিম্পল মেজৰিটি হ'ব লাগে বুলি মই আনিছিলোঁ কিন্তু এইটো মই মুভ নকৰোঁ কাৰণ আমি পাৰ্টিৰ লগত আলোচনা কৰিলোঁ পাৰ্টিয়ে কৈছিল এইটো মুভ নকৰোঁ এইটো বেলেগ এটা মুভ কৰোঁ এইটো এতিয়া ছাৰ অনাৰেবল স্পীকাৰ ছাৰ I beg to move in sub-clause 1 of clause 3 of the proposed bill the words the state government appearing in line 2 shall be substituted by the words State Election Commission. Sir, next I beg to move in sub-clause 2 of the clause 3 of the proposed bill the word 10 appearing in 3 shall be substituted by the word 5. Sir, I beg to move in proposed clause 43(1) of the clause 7 of the proposed bill the words by the Department of Housing and Urban Affairs appearing in line 4 and 5 the word State Election Commission shall be substituted. Sir, ইয়াত এটাই যে GMC যেটো
GMC এমেণ্ডমেণ্টৰ কাৰণে যিটো বিল আনিছে গভৰ্ণমেণ্টে ইয়াত কিছুমান প্ৰভিজনত আমাৰ এনে ছাপোৰ্ট আছে যে পেনেল প্ৰভিজন যিটো ষ্ট্ৰেংথেন কৰিব বিচাৰিছে আমাৰ তাত ক'বলগীয়া নাই আমাৰ আমি ছাপোৰ্ট কৰিছোঁ ষ্টেট গভৰ্ণমেণ্টটো ৱাৰ্ডবিলাক ইনক্ৰিজ কৰিবৰ কাৰণে যিটো আপোনালোকে চেষ্টা চলাইছে এইটো আমাৰ ছাপোৰ্ট আছে আৰু মিউনিচিপালিটি ছাৰ্ভিচ কমিশ্যন যিটো ছেট আপ কৰিব বিচাৰিছে এইটোত আমাৰ ছাপোৰ্ট আছে কিন্তু ছাৰ GMCৰ যিটো নিৰপেক্ষতা আৰু অটনমিৰ কাৰণে যে GMCৰ গোটেই ইলেকশ্যনটো সংবিধানৰ আৰ্টিকুল 243 ZA এইমতে ইলেকশ্যনটো GMCৰ ইলেকশ্যনবিলাক কণ্ডাক্ট কৰিব লাগে ষ্টেট ইলেকশ্যন কমিশ্যনে এইখানে GMCত যিখিনি এটা ৱাৰ্ড আপোনালোকে ৱাৰ্ড বঢ়াব বিচাৰিছে কিন্তু ইয়াত লিখিছে কি আমি তাৰ কাৰণে এমেণ্ডমেণ্ট আনিছোঁ the state government by notification in the official gazette shall determine the number of wards into which the city shall be divided তাৰমানে গভৰ্ণমেণ্টে ডিটাৰমাইন কৰিব ৱাৰ্ড কিমান হ'ব কেনেকৈ হ'ব তো গভৰ্ণমেণ্টে ডিটাৰমাইন কৰিব বুলি আপোনালোকে ইয়াত এমেণ্ডমেণ্টটো আনিছে তো আমি কৈছোঁ এইটো গভৰ্ণমেণ্টে কৰিব নালাগে এইটো ষ্টেট ইলেকশ্যন কমিশ্যনে কৰিব লাগে যে এতিয়াতো 31টা ৱাৰ্ড আছে এইটো আগতেতো 60টা আছিলে এইটো নামাই পেলাই 31টা ৱাৰ্ড কৰিলে আকৌ এটা 31টা ৱাৰ্ড আপোনালোকে এইটো বঢ়াব বিচাৰিছে যদি বঢ়াব খোজে এইটো আমি ষ্টেট ইলেকশ্যন কমিশ্যনক দিব লাগে এইটো ষ্টেট গভৰ্ণমেণ্টৰ ডিউটি নহয় ষ্টেট ইলেকশ্যন কমিশ্যনৰ ডিউটি তাৰপিছত ডিলিমিটেশ্যনৰ কাৰণে আপুনি ডিলিমিটেশ্যনৰ বৰ্ড এটা বনাব বিচাৰিছে ইয়াত আপোনালোকে 43 in the purpose of election of councillor to the government may by order published in the official gazette constitute a delimitation board with such number of member by decided by the Department of Housing and Urban Affairs. এতিয়া আমি কৈছোঁ যে delimitation boardটো Housing and Urban Affairs Departmentor under থাকিব নালাগে এইটো আপোনালোকে আনিব লাগে ষ্টেট ইলেকশ্যন কমিশ্যনৰ আণ্ডাৰ কাৰণ আমাৰ সংবিধানৰ আৰ্টিকুল 243 ZM মতে ইলেকশ্যন অফ দি মিউনিচিপালিটিজ the superintendence direction and control of the preparation of electoral rules for and the conduct of all election to the municipalities shall be vested in the state election commission referred to in article 243K আৰু এখানে আমি স্টেট গভৰ্ণমেণ্টে আপোনালোকে ষ্টেট ইলেকশ্যন কমিশ্যনক দায়িত্বটো দিয়ক কিমান ৱাৰ্ড হ'ব আৰু ডিলিমিটেশ্যন যিটো বৰ্ড বনাইছে সেইটো ষ্টেট ইলেকশ্যন কমিশ্যনৰ জুৰিডিকশ্যন আণ্ডাৰত আপোনালোকে আনক এতিয়া আমাৰ কৰোণা ভাইৰাছৰ কাৰণে GMCৰ ইলেকশ্যন পাতিব নোৱাৰাৰ কাৰণে মাজতে টাৰ্মটো বঢ়াই দিয়া হৈছিলে কিন্তু গুৱাহাটী হাইকোৰ্টত এগৰাকী নাগৰিক গুৱাহাটী মীৰা বৰঠাকুৰ তেওঁ PIL কৰিছিলে ইলেকশ্যনটো কেতিয়া পাতিব চৰকাৰে ক'ব লাগে কোৰ্টে আপোনালোকৰ এডিশ্যনেল এডভোকেট জেনেৰেলক হাইকোৰ্টে সুধিলে ইলেকশ্যন কেতিয়া পাতিব পাৰিব যে 2022 এপ্ৰিল মানত আমি পাতিম বুলি ক'লে তেতিয়া কিন্তু হাইকোৰ্টে ক'লে যে অৰেলি ক'লে নহ'ব আমাক আপোনালোকে এফিডেভিট দিব লাগিব কোৰ্টক আৰু এই এফিডেভিটটো 8 ডিচেম্বৰ আছিলে ডেট তাত কি হৈছে মই গম পোৱা নাই এইটো মাননীয় মন্ত্ৰীৰ পৰা আমি জানিব বিচাৰিছোঁ যে ইলেকশ্যনটো GMC ইলেকশ্যনটো কেতিয়া হ'ব আৰু গভৰ্ণমেণ্টে কি ৰিপ্লাই দিছে কোৰ্টক কিন্তু ছাৰ ইয়াত GMC বোৰ্ডৰ কৰোণা ভাইৰাছটো 2020 চনৰ 23 মাৰ্চৰ পৰা লকডাউনটো আৰম্ভ হৈছে 2020 চনৰ 23 মাৰ্চৰ পৰা লকডাউন আৰম্ভ হৈছে ইলেকশ্যন আমি পাতিব নোৱাৰা হৈছোঁ কিন্তু বোৰ্ডৰ GMCৰ কাৰ্যকালটো 2017তে আগৰ কাৰ্যকালটো শেষ হৈছে আৰু তাৰ পৰা ইলেকশ্যন নাই 18-19ত আমাৰ কোনো কৰোণা ভাইৰাছ নাছিলে তেতিয়াও GMCৰ ইলেকশ্যনটো তেতিয়াও নহ'ল আৰু GMCত যিটো আপোনাৰ কমিশ্যনাৰ আছে আৰু আগতে ইয়াত কাউন্সিলাৰ আছিলে এতিয়া সংবিধান মতে GMC এলেকাৰ ডেভেলপমেণ্টৰ কাৰণে GMCক ইনভলভ কৰিব লাগে GMC কমিশ্যনাৰ অফিচ আৰু কাউন্সিলাৰসকলক কিন্তু গুৱাহাটী GMCৰ ভিতৰত যিটো আমাৰ জৱাহৰলাল নেহৰু আৰবান মিছন যিটো প্ৰজেক্ট হৈছিলে এটা প্ৰায় কেইবাবছৰো হ'ল আৰু স্মাৰ্ট চিটি এটা আৰম্ভ হৈছে তাত GMC কমিশ্যনাৰৰ অফিচক আপোনালোকে ইনভলভ কৰা নাই আৰু আগত কাউন্সিলাৰকো
জৱাহৰলাল নেহৰুৰ যিটো আৰবান মিছন প্ৰজেক্টত কাউন্সিলৰসকলক ইনভলভ কৰা নাই। তাৰ সলনি কি কৰিছে আপোনালোকে চৰকাৰে পাৱাৰটো জিএমচিক নিদি পেলাই ডিপাৰ্টমেণ্টে নিজৰ হাতত ৰাখিব বিচাৰিছে আৰু নিজৰ হাতত ৰাখিবলৈ আপোনালোকে কি কৰিছে জিএমচিক পাৱাৰটো নিদি পেলাই কাউন্সিলক নিদি পেলাই লাইন ডিপাৰ্টমেণ্টৰ যোগেদি আপোনালোকে কামবিলাক কৰাই আছে যিমান ইয়াত কাম হৈ আছে বস্তুটো জিএমচি কমিশনাৰে এতিয়া আমাৰ এতিয়ালৈকে আপোনাৰ এই অংশত আমাৰ ইয়াৰ ফাংচনিঙৰ ওপৰত যিটো ষ্টেট ফাইনেন্স কমিশন আসাম ষ্টেট ফাইনেন্স কমিশন 1 2 4 5টা হৈ গ'ল আসাম ষ্টেট কমিশন তাত আপোনালোকে জিএমচিৰ ফাংচনিং কেনেকুৱা হৈছে কি হৈছে এই ৰিপৰ্টবিলাকত আছে আসাম ষ্টেট ফাইনেন্স কমিশন 1 2 3 4 হৈ গ'ল এইটো 5 নম্বৰ এই পাছত 5 নম্বৰ আপোনাৰ ইয়াত যেটো সামারি অফ রিকমেন্ডেশন গভর্নমেন্ট অফ আসামৰ আপোনালোকৰ ফাইনেন্সৰ একশন টেকেৰ ৰিপৰ্ট ইয়াত যেটো আসাম ষ্টেট ফাইনেন্স কমিশনে কৈছিলে আপুনি শুনক স্যাৰ the annual technical inspection report of the accountant general audit of local bodies for the 2011-12 reveals that the activities said to have been transferred to the PRI are still being performed by the authorities of the line department without associating PRI. Eto Assam State Finance Commissioner পঞ্চম রিপোর্ট হয় ইয়ার অর্থ এইটো হল স্যার সংবিধানত যেটা পঞ্চায়ত গঠন করার পিছত মিউনিসিপালিটি গঠন করার পিছত যে পঞ্চায়তক এই যে 18টা 16টা ডিপার্টমেন্ট দিব লাগে এটো 11 শিডিউলত লিখা আছে পঞ্চায়তক দিব লাগে আৰু 18টা ডিপার্টমেন্ট এটো 12 শিডিউলত লিখা আছে মিউনিসিপালিটিক দিব লাগে কিন্তু এই 12 শিডিউলৰ 18টা ডিপার্টমেন্ট এতিয়ালৈকে জিএমসি সরকারে হেনভাৰ কৰা নাই মাত্ৰ কিছুমান বাছি বাছি 2-3টাই কৰিছে কাৰণ যেতিয়ালৈকে আপোনালোকৰ সংবিধান মতে 12 শিডিউলত থকা ডিপাৰ্টমেণ্টবিলাক জিএমচিক হেনভাৰ নকৰে আৰু ইয়াত স্মাৰ্ট সিটি বা জৱাহৰলাল নেহৰু আৰবান মিছন স্কিমবিলাকত যদি জিএমচিক যদি ইনভলভ নকৰে আপোনালোকে কিছুমান পেৰেলেলি কাম কৰি আছে যে জিএমচিত কৈ গভৰ্নমেণ্টে বিচাৰে জিএমডিৰ দ্বাৰা হ'ব লাগে কামবিলাক কাৰণ জিএমডিৰ দ্বাৰা কাম হ'লে গভৰ্নমেণ্টৰ হাতত থাকিব মন্ত্ৰীৰ হাতত কাম থাকিব চৰকাৰৰ হাতত থাকিব তো জিএমচিক দিলে জিএমচিটো এটা বেলেগ অটোনমাস বডি হয় জিএমচিটো তো গভৰ্নমেণ্ট এখানে জিএমচিক দিব নোখোজে আপোনালোকে লাইন ডিপাৰ্টমেণ্টৰ যোগেদিয়ে স্কিমবিলাক প্ৰজেক্টবিলাক লৈ থাকিব খোজে তো এইকাৰণে যিটো পাৰপাছত আমি জিএমচি কৰা হৈছে গভৰ্নমেণ্টে যে নিয়ম মতে আপুনি অন্য ৰাজ্যবিলাকত মেয়ৰ আমাৰ ইয়াত আগতে যিটো মেয়ৰ আছিলে ডেপুটি মেয়ৰ অন্যান্য দেশবিলাকত আপোনাৰ ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী ছাৰ যেতিয়া এখন দেশলৈ আহে এয়াৰপৰ্টত মিনিষ্টাৰ নাযায় আমাৰ ইয়াতে মিনিষ্টাৰ যায় অন্য দেশবিলাকত মেয়ৰ যায় মেয়ৰটো ইমান গুৰুত্বপূৰ্ণ পদবীত আছে তেওঁৰ মৰ্যাদা আছে মেয়ৰে ৰাষ্ট্ৰপতি ৰিচিভ কৰে এয়াৰপৰ্টত প্ৰধানমন্ত্ৰীক ৰিচিভ কৰা অন্য দেশত আমাৰ ইয়াতো মেয়ৰটো পাত্তাই নাপায় এয়াৰপৰ্টত প্ৰথম মিনিষ্টাৰ হয় আমাৰ দিনত এইটো নহয় এটা বিজেপি চৰকাৰ যদি অকল ছমাহ হ'লেতেন মই নকলোঁহেঁতেন বিজেপি চৰকাৰ ছমাহ নহয় নহয় 5 বছৰ ছমাহ হৈছে এতিয়া তাৰ পাৰ্লিয়ামেণ্টাৰী মিনিষ্টাৰ পিছলৈকে সদায় পাহৰি যায় যে বিজেপি চৰকাৰ মাত্ৰ ছমাহ হৈছে আৰু চিফ মিনিষ্টাৰেও কেতিয়াবা পাহৰি যায় মোৰ ছমাহত বুলি কয় মোৰ ছমাহত ছমাহ নহয় আপোনালোকৰ 5 বছৰ ছমাহ হৈছে 5 বছৰ ছমাহ ছাৰ 5 বছৰ ছমাহটো ছাৰ এনাফ টাইম এইখানে আপোনালোকে প্ৰচেছ চলি আছে এতিয়া ছাৰ এইকাৰণে আপোনাৰ আমাৰ নতুন যিটো আমাৰ আৰবান হাউচিং মিনিষ্টাৰ আপুনি সিঙ্গাল ডাঙৰীয়া যে আপুনি বহুত অভিজ্ঞ মানুহ যে আপোনাৰ কাৰ্যকালতে 11 শিডিউলৰ গোটেই পাৱাৰবিলাক পঞ্চায়তক আৰু 12 শিডিউলৰ গোটেই ডিপাৰ্টমেণ্টবিলাক মানে চেয়াৰত পইণ্ট কৰি পেলাই আপুনি হেনভাৰ কৰক মই ডেপুটি স্পীকাৰক এইটো ৰিকুৱেষ্ট কৰিছোঁ আপোনাৰ যোগেদি আৰু ইয়াত যিটো মই আৰু ইয়াতো আনিছোঁ এইটো যে 10 ইয়াৰ্ছটো মই আনিছোঁ ইয়াতো অলৰেডি মিউনিচিপালিটি একোটোতে 10 ইয়াৰ্ছ কৰিছে 10 ইয়াৰ্ছটো আমি 5 বছৰ হোৱাটো আমি বিচাৰিছোঁ এইটো পাৰ্লিয়ামেণ্টাৰী মিনিষ্টাৰে যিখিনি কৈছে তাৰ
ফৰেও কথা ক'ব পাৰি, এগেইনষ্টো ক'ব পাৰি যে 5 বছৰৰ পিছত আমি উঠিবগৈ নোৱাৰিম, এইকাৰণে আমি 5 বছৰলৈ যি কৰিব লাগে কৰি লওঁ, পিছততো টিকটো নাপাম, উঠিব নোৱাৰিম, কাৰণ চিটটো ৰিজাৰ্ভ নহয় যেতিয়া, তাৰমানে মই উঠিব নোৱাৰিম, সেই বুলি ভাবিব পাৰে। কিন্তু সেইটো নহয়, তেওঁ কিন্তু বেলেগ সেই ৰিজাৰ্ভ চিটত নহয়, বেলেগ চিটতো তেওঁ উঠিব পাৰে, কাৰণ মহিলাৰ কাৰণে চব খোলা আছে। সেইটোত পৰেও কথা ক'ব পাৰি, এগেইনষ্টো ক'ব পাৰি, সেইটো নহয়। কিন্তু এই যে গভৰ্ণমেণ্টে ইয়াত যিটো সংবিধানত যিটো লিখা আছে, আপুনি এইটো ভালকে পঢ়ি যাব 243 এৰিয়াত, ইয়াত এটা বস্তু আছে ৰোটেশ্যন। 5 বছৰ যে কৰে, তাৰমানে 5 বছৰ মূৰে মূৰে ৰোটেশ্যন হ'ব লাগে। যদি কণ্টিনিউৱাছ 10 বছৰ বুলি কয়, তেতিয়া মিনিং অফ দি ৰোটেশ্যনটো ভেলুলেছ হৈ যায়। ৰোটেশ্যনৰ বস্তুটো কোনো ভেলু নোহোৱা হৈ যায় বস্তুটো। ৰোটেশ্যন আকৌ 5 বছৰৰ পিছত পাব নহয়, 5 বছৰ মূৰে মূৰে। চ' যিটো 10 বছৰ কণ্টিনিউৱাছ কৰা মানে ৰোটেশ্যন শব্দটো ৰাখি লাভ নাই, 10 বছৰ কৰিলোঁ। কিন্তু ইয়াৰ সংবিধানত কৈছে এইটো ৰোটেশ্যন 5 বছৰৰ মূৰে মূৰে। তাৰ এইখিনি কৈ মই এমেণ্ডমেণ্টটোৰ ছাপৰ্টত এইখিনি কৈছোঁ। মন্ত্ৰী মহোদয়, নথকা মানুহক কেনেকৈ মাননীয় অধ্যক্ষ মহোদয়, সন্মানীয় সদস্য ভৰতচন্দ্ৰ নৰহ ডাঙৰীয়াই ষ্টেট ইলেকশ্যন কমিশ্যনৰ কথাটো ওলাইছে, GMC ইলেকশ্যনটো ষ্টেট ইলেকশ্যন কমিশ্যনেহে পাতিব, আমি নাপাতো। আৰু ডিলিমিটেশ্যনৰ যিটো কথা ক'লে যে ডিলিমিটেশ্যন ইলেকশ্যন কমিশ্যনক দিব লাগে, ডিলিমিটেশ্যন কৰা ইলেকশ্যন কমিশ্যনৰ কাম নহয়। ইলেকশ্যন কমিশ্যনৰ কাম হ'ল ড্ৰাফ্ট ৰুল বনোৱা, ড্ৰাফ্ট ৰুল পাব্লিছ কৰা, ইলেকশ্যন পাতা, ইলেকশ্যন ৰিজাল্ট ঘোষণা কৰা, আৰু লগতে আপোনাৰ ৰিটাৰ্নিং অফিচাৰ লগোৱা, ইলেকশ্যন নটিফাই কৰা। ডিলিমিটেশ্যন কৰাৰ কাৰণে সদায় ডিলিমিটেশ্যন কমিশ্যন গভৰ্ণমেণ্টেহে কনষ্টিটিউট কৰি দিয়ে, মানে চেণ্ট্ৰেলতো গোটেই ভাৰতবৰ্ষত যেতিয়া ডিলিমিটেশ্যন হয় তেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে কনষ্টিটিউট কমিশ্যন এটা কৰি দিয়ে, দেট ইজ কল্ড ডিলিমিটেশ্যন কমিশ্যন। আগত আছিল কি, আগৰ এক্টত আছিল যে GMC কমিশ্যনাৰে ডাইৰেক্টলি ডিলিমিটেশ্যনৰ প্ৰপ'জেলটো পঠাই দিয়ে, তাত কোনো কমিশ্যনৰ নাছিলে। কিন্তু এতিয়া আমি চাওক, মই এটা কথা কওঁ, মানে ট্ৰেজাৰীৰে অপজিশ্যন দুটা বেঞ্চৰে মানুহ ইয়াত বহি আছে, নগৰ আৰু চহৰ তাত কোনো কংগ্ৰেছ বিজেপি AGP AUDF বুলি কথা নাই, নগৰ আৰু চহৰ আমাৰ চবৰে আছে। আৰু আগন্তুক দিনবোৰত ৰেপিড আৰ্বানাইজেশ্যন উপাধ্যক্ষ মহোদয় ইণ্ডিয়াত হৈ আছে, আৰু ইণ্ডিয়াত যিটো ৰেপিড আৰ্বানাইজেশ্যন হৈছে তাৰ প্ৰভাৱ অসমতো পৰিছে। এটা সময়ত 11%, 12%, 13% আৰ্বান পপুলেশ্যন আছিলে, এতিয়া এই আৰ্বান পপুলেশ্যন গৈ 19% হৈছে। আৰু অহা দিনবোৰতে মই ভাবোঁ যে অহা 5 বছৰতে প্ৰত্যেক বছৰ 2%, 2.5% এই সংখ্যাটো বাঢ়ি থাকিব। নগৰবোৰ ভাল হ'ব লাগে, আৰ্বান লোকেল বডিজ, মিউনিচিপালিটিজ ভাল হ'ব লাগে, তাৰ কাৰণে আমি ৰিফৰ্মছ আনি থাকিব লাগিব, আৰু আমি প্ৰগ্ৰেছিভ চিন্তাৰে কথা পাতিব লাগিব, প্ৰগ্ৰেছিভ চিন্তাৰে আমি কাম কৰিব লাগিব। আৰু এই বিলবিলাক যে অনা হৈছে, এই প্ৰগ্ৰেছিভ চিন্তাৰে অনা হৈছে। তেখেতে ঠিকে কৈছে যে মেয়ৰৰ সন্মান বহুত আছে, আছে দাদা, ঠিকে আছে, কিন্তু মইতো গুৱাহাটীতে ডাঙৰ দীঘল হোৱা বহুত মেয়ৰ মই দেখিলোঁ, আপুনি বৰ্ণন কৰা ধৰণৰ মেয়ৰটো মই কোনোদিন মানে কংগ্ৰেছৰ শাসনকালতো নাপালোঁ। কিন্তু এইবাৰ হয়তো আমি তেনেকুৱা মেয়ৰ বনাবৰ চেষ্টা কৰিম, যিজন মেয়ৰে আপুনি বিচৰা ধৰণে পাৰফৰ্ম কৰিব পাৰিব, আৰু এইটো ভাল হ'ব, বেয়া নহয়, এইটো ভালেই হ'ব। লগতে আপুনি ক'লে যে স্মাৰ্ট চিটি এটা মিছন হয়, স্মাৰ্ট চিটিৰ কাম GMCয়ে কৰিব নোৱাৰে, আৰু স্মাৰ্ট চিটিত যিমান আমাৰ স্থানীয় বিধায়ক আছে, মেয়ৰ আছে, ডেপুটি মেয়ৰ আছে, তেখেতসকল চিটি এডভাইজৰী বডি আছে, তাৰ মেম্বাৰ হৈ থাকে, GMC কমিশ্যনাৰ, GMDA CEO তেখেতসকলেও তাৰ বৰ্ডত থাকে, চিফ ছেক্ৰেটাৰী নিজে চেয়াৰমেন হৈ থাকে। তো এই মিছনছবোৰত কোনো GMCৰ নাথাকে, আৰু GMCৰ কৰিব লগা বহুত কাম আছে, কাম নাই বুলি নহয়, GMC কৰিব লগা বহুত কাম আছে, স্বচ্ছতাৰ কাম আছে, সলিড ওয়েস্ট মেনেজমেন্ট, লিকুইড ওয়েস্ট মেনেজমেন্ট, ডিচিল্টেশ্যন, লাইট মানে ভালকে জ্বলোৱা, ৰাস্তা য'ত নাই ৰাস্তা নিৰ্মাণ কৰা, এই কামবোৰ আছে, নোহোৱা নহয়। আৰু আৰ্বান পুৱাৰ্ছৰ কাৰণে, আৰ্বান আপলিফমেণ্টৰ কাৰণে বহু ধৰণৰ স্কিম মোদী চাহাবৰ নেতৃত্বত গোটেই ভাৰতবৰ্ষত চলি আছে, এইবিলাকো ইমপ্লিমেণ্ট কৰাৰ দায়িত্ব
আৰবান লোকেল বডিজৰ ওপৰত আছে। আৰবান লোকেল বডিজ ভাল হলেহে নগৰ আৰু চহৰত উন্নয়ন হ'ব পাৰিব, স্থায়ী হ'ব পাৰিব আৰু ভালকে হ'ব পাৰিব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক যিটো নিৰ্দেশ দিছে যে ৰিফৰ্মছ কৰিব লাগে, আমি মাত্ৰ ৰিফৰ্মছক চিন্তা কৰিহে কামবোৰ কৰি আছো। ইলেকশ্যনটো কেতিয়া হ'ব যে আপুনি সুধিছে, ইলেকশ্যন আমি অলৰেডি জনাইছো যে এপ্ৰিলত GMC ইলেকশ্যন হ'ব আৰু তাৰ আগতে মিউনিচিপালিটি ইলেকশ্যনো হ'ব ফেব্ৰুৱাৰী লাষ্টত বা মাৰ্চ প্ৰথমত। সো এই যি গোটেই কথাটো সম্পৰ্ক যিটো আছে, ইয়াৰ সম্পৰ্কটো কোনো অপজিশ্যন আৰু পজিশ্যন বুলি কথা নাই। নগৰ আৰু চহৰ মোৰো হয়, আপোনাৰো হয়, নগৰ চহৰ ভাল হ'ব লাগিব, তেতিয়াই অসম ভাল হ'ব পাৰিব। নগৰ উন্নয়ন, আৰবান এফেয়াৰ্ছ, এই গোটেই চবে মিলি আজি আৰবান লোকেল বডিজৰ ওপৰত চৰকাৰৰ বহুত নিয়ন্ত্ৰণ নাথাকে, যেহেতু আপুনি ক'লেই নিজে যে 11 শিডিউলত আছে আৰবান তেখেতসকল লোকেল সেল্ফ গভৰ্ণমেণ্টৰ নিচিনা কাম কৰে। আমাৰ বহুত অধিকাৰ নাথাকে। ৰাতিপুৱাই কমলাক্ষদে পুৰকাষ্টে যিটো প্ৰশ্ন আনিছিলে 301ত, তাতেও তেখেতে ক'লে যে দুৰ্নীতি হৈছে। এতিয়া কওঁতে আমি গম পাওঁ বহুত চৰকাৰৰ অধিকাৰ নাথাকে বা চৰকাৰৰ বহুত কৰিব লগা তাত বহি থকা ব্যক্তিসকলে গোটেই সিদ্ধান্তবোৰ লয়। কিন্তু আমি ৰিফৰ্মছৰ জৰিয়তে, এতিয়া মই জনাই সদনক ভাল পাম মানে ডেপুটি স্পিকাৰৰ জৰিয়তে, যে কিছুদিন আগতে আমি এটা অল আছাম যিমান আমাৰ আৰবান লোকেল বডিজ আছে তাত প্ৰজেক্ট মেনেজমেণ্ট ছফ্টৱেৰ এটা আমি দিছো। আৰু এই ছফ্টৱেৰ ৰাইজেও চাব পাৰিব। এটা কাম মিউনিচিপালিটিয়ে কৰিব, তাত ইণ্টাৰ কৰিব লাগিব, কি কাম কৰি আছে, কিমান টকাৰ কাম আছে, কণ্টেক্ট কোনে পাইছে, কণ্ট্ৰেক্টৰৰ ফোন নম্বৰ কি, ইঞ্জিনিয়াৰ কোন, ইঞ্জিনিয়াৰৰ ফোন নম্বৰ কি। আৰু চেষ্টা কৰি আছো যে লাহে লাহে টেকনলজি ইণ্টাৰভেনশ্যনৰ জৰিয়তে এই বস্তুটো ইমান ভাল কৰি দিওঁ যে ক'তো দুৰ্নীতি হোৱা স্কোপ নাথাকিব, কাম অধৰুৱা হৈ নাথাকিব। তেনেকুৱা এটা পৰিৱেশ আমি চবে মিলি নিৰ্মাণ কৰিব লাগিব। অকল মন্ত্ৰী হিচাপে মই ইয়াত মানে নটিফাই কৰি মই কামটো কৰিব নোৱাৰিম। লগতে আজি বহুত মিউনিচিপালিটিৰ পৰা 14 ফাইনেন্স, 13 ফাইনেন্স, 15 ফাইনেন্স মানে ফাইনেন্স কমিশ্যনৰ যিটো পইচা আছে তাৰ ইউটিলাইজেশ্যন নাহে অধ্যক্ষ মহোদয়। চ' গোটেই ৰিফৰ্মছৰ জৰিয়তে আমি যদি কামখিনি ভাল কৰি ল'ব পাৰো, মই ভাবো যে ভাল হ'ব। মই কাকো দোষ দিব খোজা নাই, কিন্তু মই লিগেচি যিটো পাইছো এই লিগেচিটো ভাল কৰাৰ চেষ্টা আমি কৰি আছো আৰু সকলোৰে সহযোগত আমি কৰিব পাৰিম। আৰু এই ৰিফৰ্মছবোৰৰ খাতিৰতে এই ডিলিমিটেশ্যন কমিশ্যন যিটো কৰা হৈছে, আগতে GMCয়ে নিজে কৰি দিছিলে, এতিয়া আমি ডিলিমিটেশ্যন কমিশ্যন বনাই দি আছো। 10 বছৰৰ ৰোটেশ্যনৰ যিটো কথা আনিছে, ইয়াৰ আগতেই মিউনিচিপালিটি ইলেকশ্যন মিউনিচিপাল এক্টটো এমেণ্ড হওঁতে এই গোটেই কথাখিনি আহিছিলে। একেটা কথা মই মানে দুইবাৰ ক'ব খোজা নাই, সেইটো নকলে সিম্পল মেজৰিটিটো নকলে, ক্লজ 6টো পিছত ল'ব, সেইটো ড্ৰপ কৰিলে। মই ভাবো যে এটা মানে দিছ ইজ এ progressive decision of the government and this bill will bring in lot of accountability, this will bring in lot of transparency, this bill will bring in lot of cohesiveness. So এই বিলটো মই বিচাৰিছো যে সদনে পাছ কৰিব। ৱাজিদ আলী চৌধুৰী ডাঙৰীয়া সাজেশ্যন এটা দিব খুজিছে। স্যাৰ, আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ পৰা এটা কথা জানিব বিচাৰিছোঁ। আমাৰ মিউনিচিপালিটিবোৰত বা টাউন কমিটিসমূহত যোৱা চৰকাৰৰ সময়ত লটাৰীৰ জৰিয়তে ৰিজাৰ্ভেশ্যন কৰা হৈছিল, কিন্তু এইটো ইতিমধ্যে এবছৰ পাৰ হৈ গৈছে। এইবাৰ এই ইলেকশ্যনৰ আগত আকৌ নতুনকৈ লটাৰী হ'ব না যোৱা চৰকাৰৰ সময়ত যি লটাৰী হিচাপে ৰিজাৰ্ভেশ্যন কৰিছিল সেইটোৱেই ঠিক ৰাখিব? স্যাৰ এটা বস্তু স্যাৰ, তাৰমানে কথাটো হৈছে এনেকুৱা, আমাৰ মিউনিচিপালিটিবিলাকৰ কি হৈছে এই এণ্টি ডিটেকশ্যন লটো নোহোৱাৰ কাৰণে, মানে আজি মিউনিচিপালিটি বৰ্ড ইটো হয়, কালি ইটো হয়। সেইটো কাৰণে মই মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম যে নেক্সট সেশনত যাতে এই এণ্টি ডিটেকশ্যন লটো যাতে আনা যায়, 1 নম্বৰ কথা। আৰু 2 নম্বৰ হৈছে কৰিমগঞ্জ মিউনিচিপালিটিৰ মাননীয় উপাধ্যক্ষ মহোদয়, 2 নম্বৰ হৈছে কৰিমগঞ্জ মিউনিচিপালিটিৰ ডিলিমিটেশ্যন হৈছে। হ'ব, আপোনাৰ সাজেশ্যনটো উপাধ্যক্ষ মহোদয়, কৰিমগঞ্জ মিউনিচিপালিটি ডিলিমিটেশ্যন হৈছে, কাকো জনোৱা নাই, এনেই মনে মনে ইহঁতে কৰি দিছে কিবা এটা। এইটোৰ ওপৰত এটা এনকুৱাৰী দিব লাগে, কিয় এনেকুৱা কৰিলে। কাৰণ ডিলিমিটেশ্যন যেতিয়া হয় তেতিয়া গোটেই ৰাইজে জানিব লাগে। এইটো কাৰণে প্ৰপাৰ ৱেতে হৈছে কি হোৱা নাই, এইটো মন্ত্ৰী মহোদয়ৰ পৰা সদুত্তৰ বিচাৰিছোঁ।
মাননীয় উপাধ্যক্ষ মহোদয়, মই আপুনি অকণমান আগতে ক'লে মন্ত্ৰী মহোদয় জনসংখ্যা বাঢ়িছে। মোৰো মঙলদৈ টাউনত 10টা ৱাৰ্ডেই আছে আৰম্ভণিৰ পৰা, আৰু আপোনাক মই নিজে লিখি দিছোঁ যে এটা ৱাৰ্ডত 5,000লৈকে জনসংখ্যা হৈছে। গতিকে আপুনি ইলেকশ্যনৰ আগতে 10টা ঠাইত 20টা বা 15টা ৱাৰ্ড কৰি দিব নেকি জানিব বিচাৰিছোঁ। এই ডিলিমিটেশ্যনৰ প্ৰশ্নত আমাৰ মোৰে সৰভোগ টাউন কমিটি আছিল 4টা ৱাৰ্ড আছিল, 10টা ৱাৰ্ড কৰিলে, আৰু 4টাত কোনো এৰিয়া এক্সটেনশ্যন নকৰিলে। এৰিয়া এক্সটেনশ্যন নকৰাৰ ফলত 500, 400 ভোটাৰ্ছত একোটা ৱাৰ্ড কৰি দিছে। এইটো হাউলিতো কৰিছে, হাউলিতো এটা কেছে হৈছে। এতিয়াতো এৰিয়া এক্সটেনশ্যন আৰু এইটো এনেকুৱা কৰিলে এইটো কোনো পাব্লিক কনচেণ্ট লৈ পেলাই নকৰিলে। এইটো একেবাৰে ব্যুৰক্ৰেটিক মেজাৰত কৰি দিলে, কৰি দিয়াৰ ফলত এতিয়া 4টা 10টা হৈ গ'ল। এইটো 300 ভোট আছে, 400 ভোট আছে। এই ধৰণৰ একেবাৰে এফচাট কথা এটা হৈছে। ইয়াৰ এটা সাম চৰ্ট অফ নৰ্মছ থকা দৰকাৰ, কেনেকৈ ডিলিমিটেশ্যন হ'ব। মন্ত্ৰী মহোদয় কিবা ক'ব? অধ্যক্ষ মহোদয়, কমলাক্ষদেৱ প্ৰকাশটো ডাঙৰীয়াই যিটো ক'লে যে এণ্টি ডিফেকশ্যন ল' আনিব লাগে, এইটোহে বাস্তৱ। যিমানে কৰি আছিল যে 10 বছৰ কৰিব নালাগে, 5 বছৰে ৰাখিব লাগে, কিন্তু বাস্তৱটো এইটো হ'ল যে বিধায়কসকলেও বহুত কষ্ট পায়, নিজৰ মিউনিচিপালিটি চলাবৰ কাৰণে বহুত কষ্ট পায়। আৰু যিসকলে মিউনিচিপালিটি চলাই আছে এখেতসকলে উপলব্ধি কৰিব, যাৰ মিউনিচিপালিটি নাই এই কথাটো তেখেতসকলে উপলব্ধি নকৰে। কিন্তু এই প্ৰগ্ৰেছিভ কামবিলাক আমি আৰম্ভ কৰিছোঁ লাহে লাহে, আৰু আপোনাৰ ছাজেশ্যনটো বেয়া নহয়, কিন্তু কৰিব পাৰি নে নোৱাৰি, আৰবান লোকেল গভৰ্ণমেণ্ট আছে, তাত এই অধিকাৰটো আপুনি কৰিব পাৰে নে নোৱাৰে, যেনেকে পঞ্চায়তত কৰিব নোৱাৰে। চ' ইয়াত কৰিব পাৰে নে নোৱাৰে এইটো চাব লাগিব। নতুন নতুন ফৰ্মেট আছে, আমি এক্সপেৰিমেণ্ট কৰা আৰম্ভ কৰিছোঁ। নতুন এটা মিউনিচিপাল এক্টটো আমি আনাৰ কাৰণে ব্যৱস্থা লৈছোঁ। হয়তো মানে নেক্সট বিধানসভাত মোদী চৰকাৰে মডেল মিউনিচিপাল এক্ট এটা ওলাই দিছে, আমি এইটো ষ্টাডি কৰি আছোঁ। আৰু যদি এই এক্টটো আমি গোটেই অসমৰ কাৰণে ল'ব পাৰোঁ, তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। হয়তো অহা বিধানসভাত আমি এইটো লৈ আহিব পাৰিম। আৰু দ্বিতীয় যিটো ওলালে যে ৱাৰ্ডখন সৰু হৈ গ'ল, ডাঙৰ হৈ গ'ল, দাদা যি হৈ গ'ল, এতিয়া আপুনি তেতিয়া হয়তো বিধায়ক নাছিলে, এই অধিকাৰটো আপুনি বিধায়ক হোৱাৰ পিছতে আপোনাৰ মনত আহিছে যে সৰু হ'ল, ডাঙৰ হ'ল, কিন্তু তাৰ আগতে নটিফাই হৈ গ'ল, গোটেই হৈ গ'ল। এতিয়াতো ইলেকশ্যনে হ'ব ফেব্ৰুৱাৰী লাষ্টত বা মাৰ্চ ফাৰ্ষ্টত। এক মিনিট দাদা কৈ লওঁ মই। এতিয়া আপুনি মোক কৈ একো নাই, এইটো মানে নটিফাই হৈ গ'ল, ড্ৰাফ্ট ৰোল পাব্লিছ হৈ গ'ল। চ' ড্ৰাফ্ট ৰোল পাব্লিছ হোৱাৰ পিছত এতিয়া যদি বদলি কৰিব লাগে, আপোনাৰ তাত আপুনি ইলেকশ্যন কমিশ্যনক ক'ব লাগিব। ইলেকশ্যন কমিশ্যনৰ হাতত আছে, তেখেতসকলে যদি ইলেকশ্যন ৰখাই দিয়ে আৰু আপোনাৰ তাত মিউনিচিপাল ৱাৰ্ড আপুনি বিচৰা ধৰণে যদি বনাই দিয়ে, মোৰ কোনো আপত্তি নাই। মই কথাটো কোৱা নাই যে এইটো এতিয়া ৰিভাৰ্চ কৰিব নোৱাৰি, মই এইটো জানো, কিন্তু কথাটো হৈছে এইটো কাণ্ডৰ ফলত মই কৈছো যে এটা গোটেই ইলেকশ্যন প্ৰচেছটো সৰু এই মিউনিচিপালিটি কৰি দি পেলাই ফাৰ্ষ্ট কৰি পেলালে। এইটো ফাৰ্ষ্ট হৈ গৈছে দাদা। এটা 300-400 ভোটত লৈ পেলাই এটা ৱাৰ্ডৰ যেতিয়া ইলেকশ্যন হ'ব, কৰাপশ্যনটো সাংঘাতিকভাৱে বেছি। আৰু আমাৰ বাজেট আলী দাই যিটো কথা ক'লে, এটা গুৰুত্বপূৰ্ণ কথা, বহুত বিধায়কে মোক সুধি থাকে, মই এটা স্পষ্টীকৰণ দি দিব খুজিছো। যিহেতু আমি 10 বছৰৰ কাৰণে মহিলাৰ ৱাৰ্ডটো ৰিজাৰ্ভ কৰি আছো, তাৰ অৰ্থটো হ'ল 50% আসন আমি মহিলাৰ কাৰণে ৰিজাৰ্ভ কৰি আছো। চ' প্ৰস্তাৱটো থাকিব যে য'ত যোৱাবাৰ লাষ্ট ইলেকশ্যনত য'ত পুৰুষ আছিলে তাত মহিলা হ'ব, আৰু য'ত মহিলা আছিল তাত পুৰুষ হ'ব। যদি লটাৰী চিষ্টেমত যায়, বহুত বিধায়কে কৈছে যে লটাৰীত য'ত মহিলা আছিল আকৌ মহিলা হৈ গ'ল, আৰু 10 বছৰ যদি থাকে একেৰাহে 15 বছৰ মহিলা হৈ যাব পাৰে। চ' চিম্পল ফৰ্মুলাত আমি যাম, য'ত মহিলা আছিলে, য'ত পুৰুষ আছিলে 50% তাত মহিলা হৈ যাব, আৰু এই মহিলাহে 10 বছৰ চলিব। এই লটাৰী যিটো 1 বছৰ 1.5 বছৰ আগত হৈছিলে তাক আমি নালিফাই কৰি দিম। এতিয়া মন্ত্ৰী ভৰত চন্দ্ৰ ডাঙৰীয়াই আপোনাৰ 3টা সংশোধনী প্ৰস্তাৱ আনিছিলে, 3 নম্বৰ, 6 নম্বৰ আৰু 7 নম্বৰ। আপুনি উইথড্ৰ কৰিবনে? যিটো কমিশ্যনটো আমাৰ পাৰ্লিয়ামেণ্টতে পাছ হয়, আৰু এইটো খুব ইণ্ডিপেণ্ডেণ্ট অট'নমাছ বডি হয়। এতিয়া আপোনালোকে ইয়াত যিটো আৰবান এণ্ড হাউচিং ডিপাৰ্টমেণ্টে যিটো ডিলিমিটেশ্যন বৰ্ড বনাইছে ৱাৰ্ড ক্ৰিয়েশ্যনৰ কাৰণে,
এইটো গভৰ্ণমেণ্টৰ হাতত থাকিব, আপোনালোকৰ হাতত, ডিপাৰ্টমেণ্টৰ আণ্ডাৰত এই একমতে যে আপোনালোকে ডিলিমিটেশ্যন বৰ্ডে ইয়াত কমিশ্যন শব্দটো নাই, ডিলিমিটেশ্যন বৰ্ড লিখিছে, ডিলিমিটেশ্যন বৰ্ড হ'ব, তাত নেশ্যনেল লেভেলত কমিশ্যন। এই ডিলিমিটেশ্যন বৰ্ডে যিটো ৱাৰ্ড ক্ৰিয়েট কৰাৰ পিছত ৰিপৰ্ট ছাবমিট কৰিব গভৰ্ণমেণ্টক। গভৰ্ণমেণ্টক ৰিপৰ্টটো ছাবমিট কৰাৰ আগতে আপোনালোকে অল পাৰ্টি মিটিং পাতিব নাপাতে GMCৰ কাৰণে, কাৰণ নেশ্যনেলৰ যিটো ডিলিমিটেশ্যন কমিশ্যন যিটো নেশ্যনেল লেভেলত তেওঁলোকো অল পাৰ্টি মিটিং পাতে, অল পাৰ্টিৰ অপিনিয়ন লয়। তো এতিয়া ডিলিমিটেশ্যন বৰ্ডে মানে গভৰ্ণমেণ্টক ৰিপৰ্টটো ছাবমিট কৰাৰ আগতে অল পাৰ্টি মিটিং পাতি অপিনিয়ন ল'ব নলয়। মই সন্মানীয় পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে ক'লে বোলে দাদা যদি কংগ্ৰেছে এইবিলাক কাম কৰি দিলে হয় আপুনি ইমান কষ্ট নাপালে হয়, কিন্তু একো নাই, ৰাইজে কষ্ট কৰিবৰ কাৰণে দিছে। ডিলিমিটেশ্যন কমিশ্যন যিটো হ'ব আজি যদি আইনত পৰিণত হয় তাৰ ৰুলছটো আমি ফ্ৰেম কৰি নটিফাই কৰি দিম। এতিয়া আপুনি উইড্ৰ কৰিছেনে এই তিনিটা? মন্ত্ৰী স্পষ্ট কৰা নাই, এইটো ডেমক্ৰেটিক নৰ্মছ হয়। এইটো নেশ্যনেল লেভেলতো যেতিয়া আপোনাৰ ডিলিমিটেশ্যন কমিশ্যন হয় MP আৰু MLA চিটৰ কাৰণে, তাতো তেওঁলোকে অল পাৰ্টি চবৰে অপিনিয়ন লয় তেওঁলোকে। এতিয়া GMCত যেতিয়া ৱাৰ্ড আপোনালোকে বেছিকে ক্ৰিয়েট কৰিব বিচাৰিছে, বৰ্ড বনাইছে, গভৰ্ণমেণ্টক ৰিপৰ্ট দিয়াৰ আগতে অল পাৰ্টি মিটিং পাতিব লাগে। দাদা আগৰ যি কি আছে মানে পৰম্পৰা কি আছে, পৰম্পৰা ৰক্ষা কৰি আমি চলিম। এতিয়া সদনৰ সংশোধনী প্ৰত্যাহাৰ কৰা সদনৰ সন্মতি আছেনে? আছেনে নাই? সদনৰ সন্মতি সাপেক্ষে 3 নম্বৰ, 6 নম্বৰ, 7 নম্বৰ সংশোধনী প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰা হ'ল। এতিয়া 2, 4, 5 বিধেয়কখনৰ দফা কেইটাৰ কোনো সংশোধনী প্ৰস্তাৱ নাই আৰু 8ৰ পৰা 21 নং দফাত কেইটাতো সংশোধনী প্ৰস্তাৱ নাই। গতিকে এতিয়া বিধেয়কখনৰ 2ৰ পৰা 21 নং দফা কেইটা বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্যা দফা কেইটাৰ সপক্ষে আছে তেখেতসকলে কওক হয়। ভাত খোৱা নাই নেকি? মই ভাবোঁ হয় সপক্ষে 8ৰ 2ৰ পৰা 21 নং দফা কেইটা বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 22 নং দফাত মাননীয় সদস্য অখিল গগৈৰ নামত এটা সংশোধনী প্ৰস্তাৱ আছে। অখিল গগৈ এবচেণ্ট। বিধেয়কখনৰ 23 নং দফাত মাননীয় অখিল গগৈ আৰু এটা সংশোধনী প্ৰস্তাৱ আছে, গতিকে তেখেত অনুপস্থিত। গতিকে এতিয়া দফা নং 22 আৰু 23 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে বিধেয়কখনৰ 22 আৰু 23 নং দফাটো বিধেয়কৰ অংশ হ'ল। বিধেয়কখনৰ 24, 25, 26 নং দফাত তিনিওটাত সংশোধনীৰ প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 24, 25, 26 নং দফাত তিনিটা সদনৰ মজিয়াত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 24, 25 আৰু 26 নং দফা তিনিটা বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফা কেইটাৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে 24, 25 আৰু 26 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনীৰ প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ সদনত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণৰ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল। কাৰ্যসূচী নং 9 মাননীয় নগৰ উন্নয়ন মন্ত্ৰীক বিধেয়কখন পাৰিত কৰাৰ বাবে অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দি গুৱাহাটী মিউনিচিপাল কৰ্পোৰেশ্যন এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য গুৱাহাটী মিউনিচিপাল কৰ্পোৰেশ্যন এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়।
যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল, বিধায়কখনো পাৰিত কৰা হ'ল। কাৰ্যসূচী নং 10 মাননীয় নগৰ উন্নয়ন মন্ত্ৰী দ্য মিউনিচিপাল মেট্ৰপলিটান ডেভেলপমেণ্ট অথৰিটি এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ কাৰণে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দি গুৱাহাটী মেট্ৰপলিটান ডেভেলপমেণ্ট অথৰিটি এমেণ্ডমেণ্ট বিল 2021 দফাই দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য গুৱাহাটী মিউনিচিপাল ডেভেলপমেণ্ট অথৰিটি এমেণ্ডমেণ্ট বিল 2021 বিবেচনাৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। কাৰ্যসূচী নং 10 বিধায়কখনৰ 2 নং দফা মাননীয় সদস্য শ্ৰী হাফিজ বছিৰ আহমেদ, শ্ৰী আমিনুল ইছলাম কনিষ্ঠ, শ্ৰী সুজামুদ্দিন লস্কৰ আৰু শ্ৰী কৰিমুদ্দিন বৰভূঞাৰ নামৰ এটা সংশোধনী প্ৰস্তাৱ আছে। এতিয়া মই মাননীয় সদস্য হাফিজ ৰছিদ আহমেদ, শ্ৰী আমিনুল ইছলাম কনিষ্ঠ, শ্ৰী সুজামুদ্দিন লস্কৰ আৰু শ্ৰী কৰিমুদ্দিন বৰভূঞা আপোনালোকৰ সংশোধনী প্ৰস্তাৱটো উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ অনুৰোধ জনালোঁ। Honorable Deputy Speaker, sir, I beg to move in proposed sub-clause 1 of clause 2 of the proposed bill, the words superintending engineer appearing in line 2 shall be substituted by the words additional chief engineer. Honorable sir, আমি এই কারণেই সুপারিনটেন্ডিং ইঞ্জিনিয়ারের জায়গাত আমি এডিশনাল চিফ ইঞ্জিনিয়ার দিব খুঁজছো বা ওয়ার্ডটো চেঞ্জ কৰিব খুঁজছো, যেহেতুকে সুপারিনটেন্ডিং ইঞ্জিনিয়ারতকৈ আৰু এটা স্টেপ আগত থাকে এডিশনাল চিফ ইঞ্জিনিয়ার, তাৰ পিছত হয় আপোনাৰ চিফ ইঞ্জিনিয়ার হয়। গতিকে জিএমডি এখন ডাঙৰ বাস্ট এৰিয়া আৰু গুৱাহাটী মেট্ৰপলিটান চিটি যেহেতু এক্সপানশন হৈ আছে আৰু আপোনাৰ এইখন এখন স্মাৰ্ট চিটি বুলি আগৰ পৰা কোৱা হৈ আছে। গতিকে ইয়াৰ কামখিনি সুচাৰুৰূপে কৰিবৰ কাৰণে মই ভাবোঁ যে এজন পূৰ্ণ অভিজ্ঞতা থকা ব্যক্তি এজনক দিলে বেছি ভাল হ'ব। সেই ক্ষেত্ৰত আমি ক'ব খুজিছোঁ যে এডিশনাল চিফ ইঞ্জিনিয়াৰক যদি দিয়া হয় চিফ ইঞ্জিনিয়াৰ হিচাপে, তেতিয়াহ'লে এইটো এটা মানে ন্যায় দিয়া হ'ব। আদাৰৱাইজ এডিশনাল চিফ ইঞ্জিনিয়াৰৰ জাগাত যদি আপোনাৰ সুপাৰিনটেন্ডিং ইঞ্জিনিয়াৰক দিয়া হয় তেতিয়াহ'লে মই ভাবি এটা ষ্টেপ গেপ মাৰি অহা হ'ব। গতিকে এই ক্ষেত্ৰত মই মাননীয় বিভাগীয় মন্ত্ৰীক মই অনুৰোধ কৰিম যাতে এডিশনাল চিফ ইঞ্জিনিয়াৰৰ জাগাটোক দিয়া হয়। মাননীয় মন্ত্ৰী আৰু কোনোবাই ক'ব নেকি? নকয় যদি মন্ত্ৰী ডাঙৰ। মাননীয় মন্ত্ৰী। অধ্যক্ষ মহোদয়, এই এমেণ্ডমেণ্টটো অনাৰ প্ৰয়োজন হ'ল বৰ্তমান এডিশনেল চিফ ইঞ্জিনিয়াৰে আছে পদবীটো, কিন্তু এডিশনেল চিফ ইঞ্জিনিয়াৰৰ পদবীত থকা ইঞ্জিনিয়াৰ আমি নাপাওঁ আৰু নোপোৱাৰ কাৰণে যোগ্য ব্যক্তিক আমি জিএমডিত নিয়োগ কৰিব নোৱাৰোঁ। আগত যিকোনো বিভাগে নিজৰ এডিশনেল চিফ ছেক্ৰেটাৰীক আমাৰ তাত ডেপুটেশ্যনৰ কাৰণে আগবঢ়াই নিদিয়ে। সেইকাৰণে এই পদবীটো সদায় ৰিক্ত হৈ থাকে, কোনোবা ইনচাৰ্জ এজন চিফ ইঞ্জিনিয়াৰ জিএমডিয়ে হৈ থাকে। এই যিটো এমেণ্ডমেণ্টটো অনা হৈছে চুপাৰিনটেণ্ডেণ্ট ইঞ্জিনিয়াৰ কৰিলে হয়তো আমি বেলেগ বিভাগৰ পৰা ইঞ্জিনিয়াৰ পাম আৰু জিএমডিটো আমি চলাব পাৰিম। মাননীয় সদস্য হাফিজ বছিৰ আহমেদ, আপোনালোকে সংশোধনী প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিবনে? সংশোধনী প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰিছে। সংশোধনী প্ৰত্যাহাৰ কৰাৰ বাবে সদনৰ সন্মতি আছেনে? সদনৰ সন্মতি সপক্ষে সংশোধনী প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰা হ'ল। এতিয়া দফা 2 নং বিধায়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে কওক তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে 2 নং দফাটো বিধায়কখনৰ অংশ হ'ল। বিধায়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধায়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ সদনত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল বিধায়কখনৰ
1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে নহয়। মই ভাবোঁ হৰৰ সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল। কাৰ্যসূচী নং 10 গ মাননীয় নগৰ উন্নয়ন মন্ত্ৰী বিধেয়কখনত পাৰিত কৰাৰ বাবে প্ৰস্তাৱ ল'বলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, গুৱাহাটী মেট্ৰপলিটন ডেভেলপমেণ্ট অথৰিটি এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সংসদত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য গুৱাহাটী মিউনিচিপেল ডেভেলপমেণ্ট অথৰিটি এমেণ্ডমেণ্ট বিল 2021 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হৰৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল আৰু বিধেয়কখনো পাৰিত কৰা হ'ল। এতিয়া আজি 7টা বজাত আমাৰ MLA কেম্পাছত প্ৰাগ বৰদিনৰ এটি কালচাৰেল প্ৰগ্ৰাম লগতে নৈশ ভোজৰ আয়োজন কৰা হৈছে 7 বজাৰ পৰা। সকলো মাননীয় সদস্যক তাৰ বাবে নিমন্ত্ৰণ পত্ৰ দিয়া হৈছে। আপোনালোকে অংশগ্ৰহণ কৰিলে ভাল হ'ব। এছেম্বলিৰ পৰা আমি নিমন্ত্ৰণ আগবঢ়াইছোঁ। দ্য হাউচ এডজৰ্ন টিল উইথ ফেমিলি, অকলে নাহিব কাৰণ মানে হয়। দ্য হাউচ এডজৰ্ন টিল 9 AM on 24 December 2021. Sir, seated with
अनजालिनि नों गोरबोनि अनसुला नों सिमां
मोखाङाव राय नों आंगो गोसो गोरबोनि गोसो जायो अराय नोंनि खाथियाव थानो गोसो जायो अराय नोंखौ खाथियाव मोनो थैस' थांस' अराय जिउनि नों जोनोम जोनोम अराय जिउनि नों गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोखाङाव राय नों आंगो गोसो गोरबोनि जेसेखि फैयाथों खैफोद आफोद जना थेवबो सहायगोन नोंखो गोरबोआव लाना जेसेखि सोगोमा सारन्थाइ बारहुंखा थेवबो सहायगोन गोरबोआव नोंखो लाना गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोखाङाव राय नों आंगो गोसो गोरबोनि गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोखाङाव राय नों आंगो गोसो गोरबोनि गोसो जायो अराय नोंनि खाथियाव थानो गोसो जायो अराय नोंखौ खाथियाव मोनो थैस' थांस' अराय जिउनि नों जोनोम जोनोम अराय जिउनि नों गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोखाङाव राय नों आंगो गोसो गोरबोनि गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर
सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि जानाय लोंनाय उन्दुनाय बावगोमालाङो गोसोआव मानिबा रादाब सौग्राव फैयो लाजिनाय गिनाय हाबा हुखा बावगोमालाङो गोसोआव मानिबा सानदुं बेरखांफैयो फाल्गुननि जावलिया बारजों नोंखौ लाना गोरोबफानो हास्थायो अराय जिउनि देवलनि रंजासुलि बोथोराव लुबैयो गोसोआ नोंनि आखाइजों गोजा आबिरनि गाब गानो नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि सना दान्दिसेनि मुलुग संसारा गोसोनि सिमांखौ गावदां अखाफोर बादि मोगथाङाव महर होनि राजे दान्दिसेनि सुबुं संसारा गोरबोनि अननायखौ जोंथि अलंबार बादि महर होनि गावदां अखाफोर जोंथि अलंबारा गोजोङै दङ जेब्ला गोरबोनि अनलायनायखौ थैस' थांस'नि नों दानागार आं दानागार रुजु रुमु सनानि संसार दालांनि बे बुहुम बिखाया नों गावदां अखाफोर नों जोंथि अलंबार नों गावदां अखाफोर नों जोंथि अलंबार गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय
अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार रजे नों मुलुग संसारनि
हमथानो जुगामि जागोन जोंनि अनलायनाया जुगामि जागोन जोंनि अनलायनाया नेरसोन थागोन सुबुं माहारिनि नेरसोन थागोन सुबुं माहारिनि ओ आंनि अनसुलि लोगो नों आंनि अराय समनि थांना थानायनि मोनसेल' लामाजों बोहैलांहोगोन अराय गोजोन दैमु बोहैलांहोगोन अराय गोजोन दैमु Thank you.
नों रजेनिल'से मिनिबाला सावगारि बावनो हाया नागिरो आं नोंखौला नोंखौ मोजां मोननायनि साजा लामा थेवबो सहायथारगोन आं नों हिन्जाव गोदानखा आंनि जोनोम
ओहो राजकुमार ओहो राजकुमार ओहो राजकुमार नङा बैथा गैयै दिङारिसो ओरैबो रुगुं मोना ओरैबो रुगुं मोना दैमा गेजेराव थाबाय आं आनि आनि नङा आं राजखान्दा नङा राजपुत नङा राजकुमार साबोबाय खेबसे नोजोरावनो जुगामि देंखो सुजुबाय आंनो रुफा आंनो सना बजबदोनो आंखौ नोंनि बिखायाव बबे रायजोनि राजबुंगुर नों हरखाबै गांनो फैना हो
बिखा बिखे खांग्लिबाय फुंबिलियावनो खोमानानै फोरमायथिनो हायाखिसै नोंनि साखाथियाव गोरबो बिखाखौ खोमानानै फोरमायथिनो हायाखिसै आंनि गोरबोनि अननाय आरो मोजां मोननायखौ सोरनिबा गोसोआव रंजाखांदों सोरनिबा मेगनाव मोदै बोहैदों नोंखौनो लानानै गोरबो बिखायाव सौग्रावबाय थायो नोंनि हायना महरा अननायनि गोदै रावा गोरबो बिखायाव सौग्रावबाय थायो नोंनि हायना महरा अननायनि गोदै रावा बेनो नामा मोजां मोननायनि भावथिनाया फुंबिलियावनो लरायलांबाय थफिनाय गलाब बिबारनि मिनिनाया जिउआ फेलेंनि देंखो बोबाय दोहो दोहो बिखा बिखे खांग्लिबाय गोसोआ मानिया सना नोंखौ बावनो सानो आं बावनो हाया गोरबोआ मानिया सना नोंखौ बुरखाय सानो आं बुरखाय हाया
मानिया सना नोंखौ बावनो सानो आं बावनो हाया गोरबोआ मानिया सना नोंखौ बुरखाय सानो आं बुरखाय हाया मोदैनि बिस्तावनानै आंखौ नों नेवसिलांबाय थगायसुलिनो बालाहामानि रिफिनाय दै बादि गोसोआ मानिया सना नोंखौ बावनो सानो आं बावनो हाया गोरबोआ मानिया सना नोंखौ बुरखाय सानो आं बुरखाय हाया बेसेदि गोजोनखौ सिजियोमोन नोंखौनो लानानै आंनि जिउ बेसेदि गोजोनखौ सिजियोमोन नोंखौनो लानानै आंनि जिउ सोमखे मोखाङै आंखौ गालांना गावहाबा हारसिङै गोजोन गोजोन नोंबा सोरनि आंबा सोरनि जिउनि दाहायाव गोसोआ मानिया सना नोंखौ बावनो सानो आं बावनो हाया गोरबोआ मानिया सना नोंखौ बुरखाय सानो आं बुरखाय हाया सानखि हर नोंनिनो सिमा गावखौनो बावगारना आं दिनै सानखि हर नोंनिनो सिमा गावखौनो बावगारना आं दिनै अननाय बावनानै अननाय मोनाब्ला गोरबोखौ बावनानै गोजोन मोनाब्ला नोंबा सोरनि आंबा सोरनि जिउनि दाहायाव गोसोआ मानिया सना नोंखौ बावनो सानो आं बावनो हाया गोरबोआ मानिया सना नोंखौ बुरखाय सानो आं बुरखाय हाया मोदैनि बिस्तावनानै आंखौ नों नेवसिलांबाय थगायसुलिनो बालाहामानि रिफिनाय दै बादि गोसोआ मानिया सना नोंखौ बावनो सानो आं बावनो हाया गोरबोआ मानिया सना नोंखौ बुरखाय सानो आं बुरखाय हाया
गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 मोनथिया हसिया गोसो होफ्लांबाय आं सानाखैमोन बिदि जागोन होननानै मोनथिया हसिया गोसो होफ्लांनायनि साजा मोनबाय जों सानैजों गोदै गोबाबनि बान्था गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 मोनथिखानायमोनब्ला जानाय नंखायामोन दाना हामबाय मा जानाय लोंनाय ना उन्दुनाय मोनथिखानायमोनब्ला माबा मोनसे जागौमोन ना दाना हामबाय दे गारायावनो खुरलाबाय गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 गोसो थोनाय थाबोलाबो खेंखुर खेंखुर गोसो थोनाय गैयाब्लाबो खेंखुर खेंखुर जायो मानो गोसोआ हांखुर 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 हांखुर
माबा दंबावो बायदि मोनो माबा नांबावगौ बायदि मोनो माबा थाबावनाय बायदि मोनो माबा गोमानाय बायदि मोनो सिगाङावनो आं मिथिगौमोन मोनथिनायब्लाना बिब्दि जाखागौमोन मोनथिनायब्लाना बिब्दि जाखागौमोन गोसो थोनायजोंल' थोला आं मा खालामबावनो आं मा खालामबावनो माबा एसेल' बायदि मोनथारबाय माबा बुरजा थाबावथारबाय माबा सुखुआ खालामथारबाय माबा आख' फाख' जाथारबाय बेबायदिल' जोंहा सोलिबावनो बेबायदिल' जोंहा सोलिबावनो गोसो थोनायजोंल' थोला आं मा खालामबावनो आं मा खालामबावनो मोजां मोननायजोंल' जाला आं मा खालामबावनो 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 Hello darling, hello darling, hello darling, hello darling. Nuna nui badi mana khanai klanga ka siri siri. Hello darling, hello darling.
आसानजों लाइमोन नोंनि अरगेंजों गोमो दोमो आं हामग्लिबाय नों मानो बुजिया नों मानो बुजिथारा लामा दथा दथा लोगो हमबाय थायोबोला लाजिनांगोन बेखौ मिथिखा अन्थाइ बिखा दाजानो अननाया नंखाय नङा नोंनि थाखाय गायनोखौ गैया Hello hello darling Hello hello darling Hello hello darling Hello hello darling नुनानैबो नुयै बादि मानो होनायख्लों आंखौ सिरि सिरि लाजिया फांजिया मानो रायदावदो लामा बेंथे बेंथे सोरखौ जंखायदो लाजिया फांजिया मानो रायदावदो लामा बेंथे बेंथे सोरखौ जंखायदो Hello hello darling Hello hello darling Hey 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 ah ah Hey hey जेसेबां नोंखौ नायो एसेबां मोजां नुयो गोसोआ अहाया बिखाया सहाया हाय मा जादु नोंनि महर मोखां सना मा जादु नोंनि महर मोखां जेसेबां गोसो खाङो एसेबां मोजां मोनो गोरबोआ दोहो दोहो सोलेरा रोहो रोहो हाय मा जादु नोंनि मोजां मोननाय सना मा जादु नोंनि मोजां मोननाय आंनि मेगन थाइनै दाखालाम फाग्ला आंखौ जानाय नङाथ' नोजोरनि आंमा
जेसेबां नोंखौ नायो एसेबां मोजां नुयो गोसोआ अहाया बिखाया सहाया हाय मा जादु नोंनि महर मोखां सना मा जादु नोंनि महर मोखां जेसेबां नोंखौ नायो एसेबां मोजां नुयो गोसोआ अहाया बिखाया सहाया आय मा जादु नोंनि महर मोखां सना मा जादु नोंनि महर मोखां जेसेबां गोसोखाङो एसेबां मोजां मोनो गोरबोआ दोहो दोहो सोलेरा रोहो रोहो हाय मा जादु नोंनि मोजां मोननाय सना मा
जाखोलै
खोलो मा होनखोनो दाखालिबोसो बेरानि नायफैदोंमोन नंगौमोन हाय गुमै बालन्दासो होननायखाय जाहराखिसै माथो होनलाय आगै मैयाबोसो डाक्टारानो नायफैदोंमोन नंगौमोन हाय गुमै बिहारिखाय बेवबो जाहराखिसै जाम्बि नों गोरोन्थि खालामबाय गावनि खाफालखौ जानानै लाबाय बे जुगाव बोराय सेंग्रा बासि जाला जेराव मोनो बेयावनो सौग्राव खायाब्ला मा जाखोनो मा होनखोनो बुंनायसै आगै दे नोंनो माबादि सायनांगौ सेंग्रा गाग्ला महर गोसा रोंखा-राखा बुंनायसै आगै दे बेबादि साय मोनफ्लांबायाब्ला सिगारेट सोबा जौ लोङा साथियावला महरजों रायजो जायालै आगै सेंग्राफ्रा धोनखौ थिनो रोङा बैसोआबो नेनानै थाबाय थाया खाबु मोननायावनो खारसनखायाब्ला मा जाखोलै मा होनखोलै गोसोआ गनाया गनाया जाथारबायहाय मानोबा गोजोना गोजोना मोनथारबायहाय गोसोआ गनाया गनाया जाथारबायहाय मानोबा गोजोना गोजोना मोनथारबायहाय मा जाखोलै मा होनखोलै मा जाखोलै मा होनखोलै खाफाला गैया गैया
By di nu sei an nâng
आं नोंखौ गोसोखांबाय थायो आंबो ना दे जोंहा गोसोखांलायनायनि दोंसे मेथाइ खननि दे मोनदों नोंखौ गोसोखांनानै माबा जादों गोरबो खनायाव गोसोनि साननायखौ गोसोआवनो दोननांबाय आं गोसोनि साननायखौ गोसोआवनो दोननांबाय आं माबा होंगो दोंगो नोंखौ गोसोखांनानै माबा बुरला जाला सना गोसोखांनानै माबा बुरला जाला सना गोसोआ गोसोखौ बोराय बोराय बेसे दोनबावनो फाग्ला बायदिनो सुखुवा आं हालालै नोंसोरनि सोर नोंनि सोर नोंनि दाखालि दाखालिसो भगवानखौ इदाव फैदोंमोन पालावरि बिलावरि हाजे खानानै नागिरलाबायो मा जाबावगोन दालाय मा जाबावगोन आंलाय माबा मोनदों नोंखौ गोसोखांनानै माबा जादों गोरबो खनायाव गोसोनि साननायखौ गोसोआवनो दोननांबाय आं गोसोनि साननायखौ गोसोआवनो दोननांबाय आं माबा होंगो दोंगो नोंखौ गोसोखांनानै माबा बुरला जाला सना गोसोआ
गला रुगुङाव रिगि रिगि समायना रमायना मोनजेननाय लाइजाम बे आंनि रुजिनि हरखाब गोमोथाव हरखाब गोमोथाव हरखाब गोमोथाव बिखायाव बजबना लानो ना दोनथ'फिनो बिखायाव बजबना लानो ना दोनथ'फिनो दुंग्लुब बिखाया बावदावखाङो दुब दुब गोरबोआव गिनाय फैयो मानो दिलिरदों गोजा गाबनि फालिजों ना गिनांगौ दङ ना साननांगौ दं ना गिनांगौ दङ ना साननांगौ दं गिनांगौ जेबो गैया नाथाय साननांगौ दं गिनांगौ जेबो गैया नाथाय साननांगौ दं गोजा खालि बादि जानांगोन खाफालनि सिन्दुर आंनि आखाइजों गोसोआव थि लाखा बेनो जोबथा खोथा मोनजेननाय लाइजाम बे आंनि रुजिनि हरखाब गोमोथाव हरखाब गोमोथाव हरखाब गोमोथाव ला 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 सिरिसिया सिबानि सिङाव गोसोनि खोथाया गोरबोआव नों आंनिखा नों आंनिखा नों आंनिखा मोनजेननाय लाइजाम बे आंनि रुजिनि हरखाब गोमोथाव गोजौआव सिखिरि बिरनाय सेराव बारसे गला रुगुङाव रिगि रिगि समायना रमायना मोनजेननाय लाइजाम बे आंनि रुजिनि हरखाब गोमोथाव हरखाब गोमोथाव
नोजोरजों बेदाया आंनिबो नङा बेदाया नोंनिबो नङा नों फरायग्रोदो दे नाजानायाव जेब्लाबो था रिंगोन सानसे जुलिया नोंनि आंनि गेजेराव समा नोंखौ थिना बे समा आंखौबो थिना दा आवलि होसैनो लेखा फरायाव गोसो होदो जागोन नोंनि साननाया गोथार गोसोजों अनसायनाया मेगननि नोजोरजों
बिसु थांसु जिउ लामानि जुगे जुगे जोनोम जोनोमनि जुगे जुगे जोनोम जोनोमनि नों आंनि आं नोंनि गोसो होनानै गोसो मोननाय जुलि सेजिम अननाय बावनानै अननाय मोननाय जोंनि बे जिउ बिसु थांसु जिउ लामानि सनानि गंसे देरा लुनानै सनानि गंसे देरा लुनानै आंजों नोंजों नोंजों आंजों रुजु रुमु आलो गोजोन रायजो जालांगोन सैथो गोसो थार अननायनि नेरसोन गालांगोन बिसु थांसु जिउ लामानि बिसु थांसु जिउ लामानि दुखु सुखु दुखु गोजोन सिमांनि बिसु थांसु जिउ लामानि बिसु थांसु जिउ लामानि नोंनि थाखाय आं सिमां आंनि थाखाय नों सिमां मोनहासयै मुलुगाव आं लोरबां नेबाय थागोन आं नोंखौ
थाखाय आं सिमां आंनि थाखाय नों सिमां मोनहासयै मुलुगाव आं लोरबां हारसिङै खुद्रि खुद्रि बोराबो आं दा फैनो आंनि खाथियाव नोंनि थाखाय आं सिमां आंनि थाखाय नों सिमां मोनहासयै मुलुगाव आं लोरबां
लायनायनि थाखाय नोंनाव दाबोनो ग्रीन सिगनेल दङ ग्रीन सिगनेल ग्रीन सिगनेल नोंनि बोदोर गोसोनिफ्राय सिख्लानो ब्लानो गल' नायनायनिफ्राय बुजिनो हाबाय आं मोजां मोनलायनायनि गोसो थोलायनायनि थाखाय नोंहाबो दाबोनो ग्रीन सिगनेल दङ ग्रीन सिगनेल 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 ग्रीन सिरि सिरि गोसो होखुमानानै आन्दो आन्दो अननाय होखुमानानै बिखा गावो खुगा गेवेयाव आङो दिनै दुखु सहायनांबाय बिखा गावो खुगा गेवेयाव आङो दिनै दुखु सहायनांबाय रावजेहाबा अनगोन ना अनफिना रावजेहाबा गोसो होगोन ना होआ आंनि गावनै बिखानि गारायखौ बिलिरगोन ना बिलिरा आंनि गावनै बिखानि गारायखौ बिलिरगोन ना बिलिरा
सिखोलाबो जों थांनोनो एसेबां देलायफबनानै ओइ ददेरे बहा थांनोनो एसेबां गानफबनानै जेरावखि थाङा मानो जेरैखि देलाया मानो मानो नों जंखाय हरदों माखौ नों नांजा हरदों आं देलायमोन सिख्लासो आंथ' देरफुनाय सिख्लासो ओइ सिखोलाबो जों थांनोनो एसेबां देलायफबनानै ओइ ददेरे बहा थांनोनो एसेबां गानफबनानै सेंग्रा बैसोआ बिब्दिनोसै आं हाबा मा जादों नों मा मिथिनो नों मा बुजिनो सेंग्रा बैसोआ बिब्दिनोसै आं हाबा मा जादों नों मा मिथिनो नों मा बुजिनो गोसोखौ नों हले हमथायाब्ला सोलेरखौ नों हले दबथायाबोला गोरबोआव नोंनि अर जोंगोन बिखाखौ नोंनि खामग्लिलांगोन ओइ सिखोलाबो जों थांनोनो एसेबां देलायफबनानै ओइ ददेरे बहा थांनोनो एसेबां गानफबनानै दसे थाथ' नों दसे जिरायथ' गोसोनि बाथ्रा एसे फोरमायलां बोजों थांनो गाज्रि दामोन नों रागा दाजों बबेनिफ्राय फैदों बहा थांनो आंनो फोरमायलां रायलायनोबा मानोथो खाथियाव फैया लामा सामा आख' फाख' मानसिफ्रा नुब्ला नोजोर होगोन मिथिया हसिया रायज्लायनायखौ ओइ सिखोलाबो जों थांनोनो एसेबां देलायफबनानै ओइ ददेरे बहा थांनोनो एसेबां गानफबनानै जेरावखि थाङा मानो जेरैखि देलाया मानो मानो नों जंखाय हरदों माखौ नों नांजा हरदों आं देलायमोन सिख्लासो आंथ' देरफुनाय सिख्लासो ओइ सिखोलाबो जों थांनोनो एसेबां देलायफबनानै ओइ ददेरे बहा थांनोनो एसेबां गानफबनानै la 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 la
सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि गोसो जायो अराय नोंनि खाथियाव थानो गोसो जायो अराय नोंखौ खाथियाव मोननो थैस' थांस' अराय जिउनि नों जोनोम जोनोम अराय जिउनि नों गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि जेसेखि फैयाथों खैफोद आफोद सना थेवबो सहायगोन नोंखो गोरबोआव लाना जेसेखि सोगोमा सारन्थाइ बारहुंखा थेवबो सहायगोन गोरबोआव नोंखो लाना गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि नोंनि खोमानि गोदोनानि सना जाना अरायां जोंखोल जोंनानै थागोन सना नोंनि गोरबोनि इसिं खनायाव सना जोंखोल माइ बिदां जानानै अराय थागोन आंनि गोरबोनि सोमखोर फोथारदों आंनि गोसोनि जोंथि गावदां अखाफोर दजे गोथार गोरौ खाफालनि सिन्दुर गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि गोसो जायो अराय नोंनि खाथियाव थानो गोसो जायो अराय नोंखौ खाथियाव मोननो थैस' थांस' अराय जिउनि नों जोनोम जोनोम अराय जिउनि नों गोरबोनि अनजालि नों गोरबोनि अनसुलाय नों सिमां मोगथाङाव राय नों आंगो गोसो गोरबोनि गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर
सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि जानाय लोंनाय उन्दुनाय बावगोमालाङो गोसोआव मानिबा रादाब सुग्राव फैयो लाजिनाय गिनाय हाबा हुखा बावगोमालाङो गोसोआव मानिबा सानदुं बेरखांफैयो फाल्गुननि जावलिया बारजों नोंखौ लाना गोरोबफानो हास्थायो अराय जिउनि देवलनि रंजासुलि बोथोराव लुबैयो गोसोआ नोंनि आखाइजों गोजा आबिरनि गाब गानो नोंनि मिनिस्लुनाय गावदां अखाफोर महरा आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंथि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार दजे नों मुलुग संसारनि सना दान्दिसेनि मुलुग संसारा गोसोनि सिमांखौ गावदां अखाफोर बादि मोगथाङाव महर होनि राजे दान्दिसेनि सुबुं संसारा गोरबोनि अननायखौ जोंथि अलंबार बादि महर होनि गावदां अखाफोर जोंथि अलंबारा गोजोङै दङ जेब्ला गोरबोनि अनलायनायखौ थैस' थांस'नि नों दानागार आं दानागार रुजु रुमु सनानि संसार दालांनि बे बुहुम बिखाया नों गावदां अखाफोर नों जोंथि अलंबार नों गावदां अखाफोर नों जोंथि अलंबार गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय
आंनि गोसोखौ खालामो बोदोर बावलिया नोंनि अलंबार जोंखि मेगननि नोजोरा आंनि सोलेरखौ मानोबा फोजाखांफैयो गोरबोआव आलोयै थिनानै दोननाय गावदां अखाफोर सना नों अराय जिउनि गोरबोआव आलोयै थिनानै दोननाय जिउनि अलंबार रजे नों मुलुग संसारनि
गोसोखौ हमथानो जुगामि जागोन जोंनि अनलायनाया जुगामि जागोन जोंनि अनलायनाया नेरसोन थागोन सुबुं माहारिनि नेरसोन थागोन सुबुं माहारिनि ओ आंनि अनसुलि लोगो नों आंनि अराय समनि थांना थानायनि मोनसेल' लामाजों बोहैलांहोगोन अराय गोजोन दैमु बोहैलांहोगोन अराय गोजोन दैमु बेसेबां मोजां
फाग्ला बादि जालांबाय बेखौ नों मा बुजिनो बेसाना मानो ओंखारो बेहरा मानो जायो बे अखाया मानो हायो बे मेगना मानो मोदै गयो looking high by fire. Megona
दिखाया